মাননীয় উপাধ্যক্ষ মহোদয়, আজি ফাগুনৰ প্ৰথম দিন সকলোকে শ্ৰী শ্ৰী সৰস্বতী পূজা, বসন্ত পঞ্চমী আৰু আলি আই লৃগাংৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। Item number 1, the question hour. মাননীয় সদস্য ভাস্কৰজ্যোতি বৰুৱা। মাননীয় উপাধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। অধ্যক্ষ মহোদয়, প্ৰশ্নৰ উত্তৰটো মই মাননীয় কৃষি বিভাগৰ মন্ত্ৰী অতুল বৰাদেৱে দিছে, মই পাইছোঁ। ইয়াত মোৰ এটা সংযোজনহে আছে। এই সংযোজনটো প্ৰশ্নটোৰ লগত মই এটা কথা উপস্থাপন কৰিব খুজিছোঁ যে আমি সকলোৱে জানো যে আমাৰ কৃষিটো আমাৰ বাবে কিমান আমাৰ ইম্পৰ্টেণ্ট, আমাৰ মানৱ জাতিৰ বাবে। এতিয়া আমাৰ কৃষি বুলি ক'লে আমি অকল সেই ধান খেতি কৰা মানে বা আমাৰ শাক পাচলি কৰা বাৰীখনৰ পথাৰখনৰ কথাই আমি বুজি নাপাওঁ, আমি অকল আমি কেতিয়াও ধৰিব নোৱাৰোঁ। লগত আমাৰ সেই লগত জড়িত গাঁওসমূহৰো কথা আছে। আজি গাঁওসমূহৰ যদি উন্নয়ন আমাৰ নহয় আৰু তেতিয়াহ'লে সেই মানুহখিনিৰ যদি উন্নয়ন নহয়, তেতিয়াহ'লে আমাৰ কেতিয়াও ৰাজ্যখনৰ বা দেশৰ উন্নতি হ'ব নোৱাৰে। এতিয়া আমাৰ ইয়াত যিটো আজি কোল্ড ষ্ট'ৰেজৰ কথা কোৱা হৈছে, ইতিমধ্যে আমাৰ চৰকাৰে 50% ছাবচিডিত আমাক কোল্ড ষ্ট'ৰেজ কৰিবৰ কাৰণে দিছে। কোল্ড ষ্ট'ৰেজৰ লগত ৰিলেটেড কথা হৈছে কি, মই আপোনালোকক জানিবৰ কাৰণে কৈছোঁ যে আমাৰ প্ৰশ্নটো আচলতে গোটেই অসমৰ কাৰণে মই কৰিব লাগিছিলে, কিন্তু লিখোঁতে মোৰ বৰহোলা বুলি আহিলে, কাৰণ মোৰ বৰহোলাটো সদায় চকুত পৰি আছে। যথেষ্ট পৰিমাণে তাত আমাৰ কৃষকসকলে বিলাহী কৰে, আলু কৰে। এতিয়া আমাৰ আলুৰ যিবিলাক বীজ, এই বীজবোৰ আমি সদায় বাহিৰৰ পৰা আমি কিনিব লাগে। গাঁৱৰ মানুহবিলাকে কোনোবা গোলালৈ গ'ল, তাৰ পৰা আলুবোৰ কিনি আনে। কিন্তু আমাৰ যদি এটা আলু ৰাখিব পৰা যদি আমাৰ এটা কোল্ড ষ্ট'ৰেজ থাকে, তেতিয়া আমি ঘৰতে উৎপাদন কৰা ভাল বীজ আমি বৈজ্ঞানিক পদ্ধতিৰে আমি কোল্ড ষ্ট'ৰেজবিলাকত ৰখাৰ আমাৰ টেকন'লজি আমাৰ আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ হাতত আছে। মই ৰাতিপুৱা এজন চাইণ্টিষ্টৰ লগতে কথা পাতিছোঁ। ঠিক তেনেকৈ আমাৰ যথেষ্ট পৰিমাণৰ বিলাহী হয়। গতিকে আমি যদি আমাৰ এই আলু বিলাহীৰ লগতে উদ্যান শস্য যিবিলাক কবিৰ পৰা আৰম্ভ কৰি অন্যান্য শস্য আছে, একেলগে একেটা সময়তে হয়, সেইখিনি যদি আমি প্ৰত্যেকটো LACত যদি এটা এটাকৈ আমি কৰিবৰ কাৰণে আমি উদগনি জনাওঁ, তেতিয়া আমাৰ এই শস্যবিলাক কৃষকসকলে 2 মাহ ৰৈ দিয়াৰ পাছতে দুগুণ দামত তেওঁলোকে নিজৰ আৰ্থিকভাৱে তেওঁলোকে কৰিব পাৰে। গতিকে মোৰ প্ৰশ্ন যে যিহেতু 50% এজন খেতিয়কে ছাবচিডিত কেতিয়াও তেওঁলোকে বনাব নোৱাৰে, গতিকে ইণ্ডিভিজুৱেল কৃষকবিলাকক 75% ছাবচিডি চৰকাৰে বঢ়াই দিব নেকি, বা FPC যিবিলাক আছে সেই FPCবিলাকক 90%লৈকে ছাবচিডিটো গভৰ্ণমেণ্টে বঢ়াই দিব নেকি? ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে সন্মানীয় সদস্য ভাস্কৰজ্যোতি বৰুৱা তেখেত নিজে এগৰাকী খেতিয়ক। তেখেতে যিকেইটা পৰামৰ্শ দিছে নিতান্তই গুৰুত্বপূৰ্ণ। তেখেতৰ অভিজ্ঞতাৰে সেই কথাখিনি সদনৰ মজিয়াত কৈছে। মাননীয় উপাধ্যক্ষ মহোদয়, কৃষক ৰাইজৰ সৰ্বাংগীন বিকাশৰ লগতে ৰাজ্যখনৰ কৃষিভিত্তিক যি অৰ্থনীতি, সেই কৃষিভিত্তিক অৰ্থনীতি শক্তিশালী কৰি তুলিবলৈ ৰাজ্য চৰকাৰে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আজি যি ছাবচিডিৰ কথা সন্মানীয় সদস্যগৰাকীয়ে কৈছে, আমি HMNEH এই আঁচনিৰ অধীনত 50% আমি ছাবচিডি দিব পাৰোঁ। এইটো কেন্দ্ৰীয় চৰকাৰ আঁচনি, আৰু সেই আঁচনিত ছাবচিডি আমি বৃদ্ধি কৰিব নোৱাৰোঁ। ৰাজ্যখনত প্ৰায় 52টা কোল্ড ষ্ট'ৰেজ আছে। বেছিভাগেই প্ৰাইভেট ছেক্টৰত আছে, চৰকাৰী খণ্ডত কেইটামান আছে। চৰকাৰী কেইটা আপুনি নিয়ম মাফিক যদি সদস্যগৰাকী প্ৰশ্ন কৰে, আনক প্ৰশ্ন সোধা নিচিনাকৈ মোক প্ৰশ্ন সুধি থাকিলে মই খুব ভাল ধৰণে কথাকেইটা ক'ব খুজিছোঁ। কথা কোৱাৰ মাননীয় উপাধ্যক্ষ মহোদয়ে উত্তৰ দিয়ক। বহি হাঁহি খিকিন্দালি যি টি কথা কৈ দিলে মই তাৰ জবাব নিদিম। মাননীয় উপাধ্যক্ষ মহোদয়, প্লিজ
মাননীয় উপাধ্যক্ষ মহোদয়, কোল্ড ষ্ট'ৰেজ আছে 52টা আৰু পাব্লিক ছেক্টৰত আছে 9টা, প্ৰাইভেট ছেক্টৰত আছে 38টা আৰু কোল্ড ষ্ট'ৰেজ টোটেল 45টা এতিয়া চৰকাৰৰ উদ্যোগতে নিৰ্মাণ কৰা হৈছিল, সেয়া চলিছে। আৰু দলগাঁও নহয়, দৰং ডিষ্ট্ৰিক্টতে এটা, সেইটো আমি আলুৰ ছিজনত এতিয়া আমি চলাবৰ কাৰণে যাৱতীয় ব্যৱস্থা আমি ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ। বাকী মাননীয় সদস্য বৰুৱা ডাঙৰীয়াই যিকেইটা পৰামৰ্শ দিছে তেখেতৰ পৰামৰ্শৰ বাবে আমি ধন্যবাদ জনাইছোঁ। এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ লগত আমি খুব ক্ল'জ, আমি খুব টাচত আছোঁ, কাৰণ টেকন'লজিৰ কথা বতৰাখিনি তেখেতসকলৰ পৰাই ল'ব লাগিব। আৰু অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিখন 1948তে প্ৰতিষ্ঠা হৈছিল, তাতে ৰিচাৰ্চৰ ব্যৱস্থা আছে, তাত এক্সটেনশ্যনৰ ব্যৱস্থা আছে আৰু যথেষ্টখিনি আমি ছাপোৰ্ট পাইছোঁ। আৰু ইতিমধ্যে বীজ উৎপাদন কৰাৰ কাৰণে আমাৰ বীজ নিগমৰ জৰিয়তে যথেষ্টখিনি ব্যৱস্থা ইতিমধ্যে আমি গ্ৰহণ কৰিছোঁ। Thank you. মাননীয় অধ্যক্ষ, কুৱেশ্যন নম্বৰ 122 ধৰ্মেশ্বৰ কোঁৱৰ। স্যার সাপ্লিমেন্টারি আছিল নাই, এইটো আছিলে, পাইছোঁ নটিছটো, কিন্তু একদম cold storage, sir. Cold storage হ'ব এইটো। বৰহুলা তিতাবৰৰ কুৱেশ্যনটো হৈছে তিতাবৰৰ বৰহুলা স্পেচিফিক, গতিকে ইম্পৰ্টেণ্ট there is no scope. মাননীয় মন্ত্ৰীমাননীয় মহোদয়ে কৈ আছে যে ভাল উত্তৰ দিম। মাননীয় স্যাৰ এইটো দিব লাগিছিল স্যাৰ, মাননীয় এইটো দিব লাগিছিল ৰাজ্যৰ কৃষি কাৰ্যৰ লগত জড়িত দিব লাগিছিল স্যাৰ। মন্ত্ৰী ডাঙৰীয়াই কৈ আছে দিম বুলি, বছৰৰ পিছত বছৰ আমি কোল্ড ষ্ট'ৰেজৰ কথা পাতো, কিন্তু এতিয়াও হোৱা নাই, কিয় হোৱা নাই সেই বিষয়ে কথাবিলাক অলপ পাছলৈ শুনি দিব লাগিছিল। বেলেগ ডিভাইজত লৈ আহিব আপোনাৰ বেলেগ ডিভিজন নাহে স্যাৰ, সন্মানীয় কৃষি এইটো পিছত নাহে। আপুনি কুৱেশ্যনৰে সুধক কেলে স্পেচিফিক তেওঁ বৰহুলা লিখিছে। লেটাৰ এখন You don't ask me, you ask the questioner. Why he has written only তিতাবৰ? এইটো ইম্পৰ্টেণ্ট মেটাৰ। I know important. মাননীয় His question উপাধ্যক্ষ is মহোদয়, also equally important. আমাৰ সন্মানীয় কৃষিমন্ত্ৰী মহোদয়ক মই অৱগত কৰিব বিচাৰিছোঁ আৰু তেখেতৰ পৰা কিছু কথা মই জানিব বিচাৰিছোঁ যে কৃষি ক্ষেত্ৰত যে অধিক আমাৰ জৈৱিক সাৰৰ প্ৰয়োজন হয়, যিহেতু ৰাসায়নিক সাৰ প্ৰয়োগৰ ফলত যে বেমাৰ আজাৰৰ যে অধিক হ'ব ধৰিছে, তাৰ কাৰণে যে জৈৱিক সাৰ অতি প্ৰয়োজন। যিহেতু আগতে জৈৱিক সাৰৰ জৰিয়তে কৃষি ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিল, কিন্তু সেই তেনে জৈৱিক সাৰৰ খাদ্য ৰাসায়নিক সাৰৰ প্ৰয়োগৰ ফলত স্বাস্থ্য হানি কৰাৰ উপৰিও মাটিৰ গুণাগুণো কমি আহে। গতিকে কৃষি ক্ষেত্ৰত জৈৱিক সাৰ প্ৰয়োগৰ বাবে আমাৰ বিভাগে কিবা কেনেধৰণে উৎপাদন কৰা, জৈৱিক সাৰ উৎপাদন কৰা, কৃষকক সঠিকভাৱে যোগান ধৰা আৰু কেনেকৈ কোন সময়ত প্ৰয়োগ কৰিব লাগে আৰু কেনেকৈ জৈৱিক সাৰ প্ৰস্তুত কৰিব পাৰি, সেই বিষয়ত কিবা কৃষকক সজাগতা কিবা ব্যৱস্থা কৰিছে নেকি, তাৰ বিষয়ে মন্ত্ৰী মহোদয়ে অন্ততঃ জনালে মানে ভাল হ'ব বুলি ভাবোঁ। লগতে মই ছাপ্লিমেণ্টাৰী নকৰোঁ আৰু এটা কৈ দিছোঁ, যিটো খাদ্য শস্যত অধিক যিহেতু ৰাসায়নিক সাৰে আমাক ক্ষতি কৰিছে, গতিকে জৈৱিক সাৰ প্ৰয়োজনটো অতি প্ৰয়োজনীয় বুলি ভাবিছোঁ। কৃষকসকলক সজাগতাৰ ব্যৱস্থা কৰিলে অন্ততঃ ভাল হ'ব বুলি মই অনুভৱ কৰোঁ। গতিকে মন্ত্ৰী মহোদয়ৰ পৰা তাৰ সিদ্ধান্তটো অলপ জানিলে ভাল হ'ব বুলি ভাবিছোঁ। Honorable Minister. মাননীয় উপাধ্যক্ষ মহোদয়, সন্মানীয় বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়াই গুৰুত্বপূৰ্ণ বিষয় এটা আজি সদনৰ মজিয়াত উত্থাপন কৰিছে। অসম চৰকাৰে অৰ্গেনিক কাল্টিভেশ্যনৰ ওপৰত গুৰুত্ব দিছে, পৰম্পৰাগত খেতিৰ ওপৰতো গুৰুত্ব দিছে আৰু প্ৰাকৃতিক খেতিৰ ওপৰতো সমান্তৰালভাৱে গুৰুত্ব দিছে। দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই বিষয়টোৰ ওপৰত গুৰুত্ব আৰোপ কৰি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছিল যে গুজৰাটৰ যিগৰাকী গভৰ্ণৰ আছে তেখেত প্ৰাকৃতিক খেতিৰ ওপৰত যথেষ্ট অভিজ্ঞ আৰু অসমলৈ নি খেতিয়কসকলক তেখেতৰ যি বক্তব্য ক'বলগীয়া এই ক্ষেত্ৰত কোৱাৰ ব্যৱস্থা কৰিব লাগে। আমি মহামান্য ৰাজ্যপালগৰাকীক অসমলৈ নিমন্ত্ৰণ জনাইছিলোঁ, মাননীয় মুখ্যমন্ত্ৰীও আছিল। প্ৰায় 8,000 কৃষকৰ সন্মুখত আমি তেখেতৰ কথাখিনি প্ৰাকৃতিক কৃষিৰ সম্পৰ্কত আমি শুনাৰ আমি ব্যৱস্থা কৰিছিলোঁ। ইতিমধ্যে কৃষি বিভাগৰ দ্বাৰা অসমৰ 18খন জিলাৰ 19,703জন কৃষকক সামৰি উত্তৰ পূব ভাৰতৰ বাবে জৈৱিক মূল্য শৃংখল উন্নয়ন অভিযান, যাক ইংৰাজীত
MOVCD NER বুলি কোৱা যায় এখন আঁচনি ৰূপায়ণ কৰি থকা হৈছে ক্ষিপ্ৰতাৰে ৰূপায়ণ কৰি থকা হৈছে আৰু এই আঁচনিৰ অধীনত মাননীয় উপাধ্যক্ষ মহোদয় জৈৱিক কৃষিৰ সম্প্ৰসাৰণ কৰা হয় ইতিমধ্যে প্ৰায় 20,000 হেক্টৰ মাটি এই আঁচনিৰ যোগেদি জৈৱিক কৃষিলৈ ৰূপান্তৰ কৰা হৈছে জৈৱিক কৃষিত জৈৱিক সাৰৰ প্ৰয়োগ এক অপৰিহাৰ্য অংগ আমাৰ দেশত জনসংখ্যা দিনক দিনে বৃদ্ধি পাইছে আমাৰ ৰাজ্যখনতো জনসংখ্যা বৃদ্ধি পাইছে তেনেস্থলত জনসংখ্যাৰ জোৰা মাৰিবলৈ আমাৰ খেতিয়কসকলে নতুন নতুন পৰিকল্পনা কৰিছে যিটো সময়ত দেশৰ জনবিস্ফোৰণৰ জোৰা মাৰিবলৈ খাদ্যশস্যৰ জোৰা মাৰিবলৈ জনবিস্ফোৰণৰ কাৰণে পাঞ্জাব হাৰিয়ানাৰ দৰে ৰাজ্যই অত্যাধিক মাত্ৰাত ৰাসায়নিক সাৰ আৰু কীটনাশক ঔষধ প্ৰয়োগ কৰিছিল অসমৰ ৰাইজে কিন্তু সেই সময়ত তেনে কৰা নাছিল সজাগতাৰ অভাৱৰ বাবেই হওক আৰ্থিকভাৱে সচ্ছল নোহোৱাৰ কাৰণেই হওক বা আমাৰ যিহেতু কৃষকসকল মাৰ্জিনেল কৃষক সেই কাৰণেই হওক কৰা নাছিল আৰু সেইবাবে অসমৰ মাটি এতিয়াও সাৰুৱা হৈ আছে উৰ্বৰা হৈ আছে আমি যিকোনো ধৰণেৰে ইচ্ছা কৰি চেপ দিব পাৰোঁ বা যিকোনো ধৰণৰ আমি খেতি কৰিব পাৰোঁ আমাৰ MOVCD আঁচনিৰ জৰিয়তে প্ৰতিজন কৃষকক এটি কেঁচুসাৰ আৰু এটি কেঁচুৰস উৎপাদন কৰাৰ বাবে 7,500 টকাকৈ অনুদান আগবঢ়োৱা হয় মাননীয় উপাধ্যক্ষ মহোদয় আৰু বৰ্তমানলৈ এই আঁচনিৰ অধীনত 20,000 কেঁচুসাৰ আৰু 20,000 কেঁচুৰস উৎপাদন কেন্দ্ৰ স্থাপন কৰা হৈছে আৰু ইয়াৰ উপৰিও কৃষকজনৰ খেতিডৰাত প্ৰয়োজন হোৱা বিভিন্ন জৈৱিক সাৰ আৰু কীটনাশক আদি কিনাৰ বাবে প্ৰতি হেক্টৰত 3 বছৰৰ বাবে 7,500 টকা অনুদান আগবঢ়োৱা হৈছে তো এনেধৰণেৰে আমাৰ উত্তৰ পূব ভাৰতৰ যিটো MOVCDৰ কথা কৈছোঁ এই আঁচনিৰ অধীনত জৈৱিক কৃষিৰ ব্যৱস্থানৰ উপৰিও জৈৱিক সাৰৰ প্ৰয়োজনীয়তা আৰু ল'ব লগা সজাগতাৰ ওপৰত প্ৰতিজন কৃষকক প্ৰশিক্ষণো প্ৰদান কৰা হৈছে আৰু এই প্ৰশিক্ষণসমূহ প্ৰতি 20-25 জন কৃষকক সামৰি এটা গোট গঠন কৰি আগ্ৰহী কৃষকক প্ৰদান কৰা হৈছে আৰু ইয়াৰ উপৰিও কিছুমান প্ৰগতিশীল কৃষকক জৈৱিক সাৰৰ প্ৰয়োগৰ ওপৰত সজাগতা সৃষ্টি কৰিবলৈ দেশৰ বিভিন্ন প্ৰান্তলৈ কৃষিৰ অনুষ্ঠানসমূহলৈ লৈ যোৱাৰ ব্যৱস্থাও কৰা হৈছে হ'ব থ্যাংক ইউ কোৱেশ্চন নম্বৰ 123 জলেন দৈমাৰী সন্মানীয় অধ্যক্ষ মহোদয় সন্মানীয় মন্ত্ৰী ডাঙৰীয়াৰ পৰা এনসাৰটো পাইছোঁ তথাপিও মই ইয়াত সাপ্লিমেণ্টাৰী কৰিব বিচৰা নাই ডাইৰেক্টলি কিছু কৈ যাব বিচাৰিছোঁ ক'ব নালাগে আপুনি কুৱেশ্যনটো পুট কৰক আমি ইণ্ডো ভূটান বৰ্ডাৰ যিহেতু তামোলপুৰ ইয়াত যিখিনি মন্ত্ৰী ডাঙৰীয়াই এনসাৰ দিছে আমাৰ BADPৰ আণ্ডাৰত 5 years প্লেন হিচাপে কিছু ৰোড কানেক্টিভিটিৰ কাৰণে অলৰেডি সাবমিট কৰা হৈছিল এইবিলাক বৰ্তমানলৈকে কিছু ৰাস্তা হৈ উঠা নাই তো ইয়াত আমি বিভিন্ন ৰাজ্যত গ'লে যেহেতু বৰ্ডাৰ এলেকাবিলাক বিউটিফিকেশ্যনৰ কাম কৰা দেখিছোঁ কিন্তু তামোলপুৰ সমষ্টিৰ যেহেতু ভূটানত বিভিন্ন দেশ বিদেশৰ পৰা পৰ্যটক আহে ইয়াৰ কাৰণে বৰ্ডাৰ এলেকাটো বিউটিফিকেশ্যনৰ কাৰণে আমাৰ ডিপাৰ্টমেণ্টৰ পৰা তেনেকুৱা কিবা ব্যৱস্থা কৰা হৈছে নেকি এইটো মই জানিব বিচাৰিছোঁ ইয়াৰ লগতে ইয়াৰ এখন ইণ্টাৰনেশ্যনেল লেভেলৰ এটা বাছ ষ্টেণ্ড আমাৰ প্ৰয়োজন গতিকে বাছ ষ্টেণ্ড বা তেনেকুৱা এটা কৰাৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু দৰংগা পিকনিক স্পট বা বগামাটি পিকনিক স্পট ইয়াত বিভিন্ন আজি তাৰিখত বাহিৰা ৰাজ্যৰ পৰা বহুত ইয়াত পৰ্যটক আহে ইয়াত ড্ৰিংকিং ৱাটাৰ ফেচিলিটিখিনি যথেষ্ট নহয় দৰংগা পিকনিক স্পটত আৰু বগামাটিত ইয়াৰ কাৰণে তেনেকুৱা ব্যৱস্থা মই মন্ত্ৰী ডাঙৰীয়াক লোৱাৰ কাৰণে মই অনুৰোধ জনাইছোঁ অনাৰেবল মিনিষ্টাৰ তামোলপুৰ স্পেচিফিক মাননীয় উপাধ্যক্ষ মহোদয় সন্মানীয় সদস্য জলেন দৈমাৰী ডাঙৰীয়াক তেখেতৰ প্ৰশ্নৰ বাবে ধন্যবাদ জনাইছোঁ আসলতে প্ৰশ্নটো তামোলপুৰ কেন্দ্ৰিক আমাৰ ৰাজ্যখনক কেইখনমান ৰাষ্ট্ৰই আৰু কেইখনমান ৰাজ্যই আগুৰি আছে ইণ্ডো ভূটান বৰ্ডাৰ ঠিক তেনেকৈ
বাংলাদেশ বৰ্ডাৰ আৰু বাকী চুবুৰীয়া ৰাজ্যসমূহৰ লগত আমাৰ সীমা সমস্যাটো আছে আজি এই সীমান্ত এলেকাত বিশেষভাৱে আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰত যিবিলাক আমি আঁচনি লওঁ এইবিলাক মূলতঃ ভাৰত চৰকাৰৰ আঁচনি গতিকে ভাৰত চৰকাৰৰ পৰা পোৱা ধন সাপেক্ষে আমি তাত কেতবোৰ ব্যৱস্থা ল'ব পাৰোঁ মাননীয় সদস্যগৰাকীয়ে যিকেইটা কথা ইয়াত উল্লেখ কৰিছে এতিয়া অসম দৰ্শন আঁচনিৰ অধীনত আমি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিভিন্ন আঁচনি ইতিমধ্যে গ্ৰহণ কৰিছোঁ এতিয়া অসম দৰ্শন আঁচনিৰ অধীনত দৰঙা পিকনিক স্পট এইখিনি ঠিক কৰা হৈছে বগামাটি পিকনিক স্পট এইবিলাক ঠিক কৰা হৈছে এনেধৰণৰ বহুতবোৰ আঁচনি গ্ৰহণ কৰা হৈছে আৰু মাৰ্কেট শ্বেডো নিৰ্মাণ কৰা হৈছে BADP আঁচনিৰ অধীনত ইণ্ডো ভূটান এৰিয়াত আৰু যিখিনি কথা মই ইয়াত যিখিনি লিষ্ট ছাবমিট কৰিছোঁ তেখেতে বিচৰা ধৰণে তাত বিস্তৃতভাৱে সন্নিৱিষ্ট আছে আৰু কিবা থাকিলে আমি তেখেতৰ লগত আলোচনা কৰি আৰু অধিক আমি সেই অঞ্চলত কিবা কৰিব পাৰোঁ নেকি তাৰ বাবে আমি নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিম Thank you. Any supplementary? No. Next question number 124, Dr. Ramya Kumar Bhia. Absent. Question number 125. মাননীয় উপাধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে মাননীয় উপাধ্যক্ষ মহোদয় মোৰ কুৱেশ্যন আছিল যে আমাৰ ভেটেৰিনেৰী হস্পিটেলবিলাকত যি মেডিচিনছ ছাপ্লাই দিয়ে এইখিনি ছাফিচিয়েণ্ট নেকি আৰু কেইবাটাও বস্তু আছিল মন্ত্ৰী মহোদয়ে কৈছে যে যেনেকৈ ডিমাণ্ড আহে ডিষ্ট্ৰিক্টৰ পৰা ঠিক তেনেকৈ ছাপ্লাই দিয়ে বুলি কৈছে তেখেতে কিন্তু আমি লক্ষ্য কৰিছোঁ আমাৰ হস্পিটেলবিলাকত মাননীয় উপাধ্যক্ষ মহোদয় যিখিনি মেডিচিন তেখেতসকলে ডিছপেঞ্চাৰীখিনিত পঠায় এসপ্তাহ বহুত টানি টুনি ল'লে 10 দিনত শেষ হৈ যায় বাকী 20 দিন পাব্লিক আহি তেখেতসকলে ঘূৰি যায় কোনো ধৰণৰ মেডিচিন নাপায় তেখেতসকলে যি বহু ধৰণৰ মেডিচিন ছাপ্লাই দিয়ে লিষ্টত দিছে লিপ 52ৰ পৰা আৰম্ভ কৰি এপিটনিকৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মেডিচিন আছে সেইখিনি ছাপ্লাই দিয়ে তো ডিষ্ট্ৰিক্টৰ পৰা পৰ্যাপ্ত ডিমাণ্ড নিদিয়ে না মন্ত্ৰী মহোদয় ইয়াৰ পৰা যোৱাত কিবা হয় এই এটা কথা মাননীয় উপাধ্যক্ষ মহোদয় দ্বিতীয়তে মই সুধিছিলোঁ যে কিমান ডিছপেঞ্চাৰিজ আছে মোৰ জনিয়া মন্দিয়া বুলি দিছে হ'ব লাগিছিল জনিয়া বাগবৰ চাঙা এনেকৈ যিহেতু আমি তেনেকেই বিধায়ক নিৰ্বাচিত হৈ আহিছোঁ তথাপি ডেলিমিটেশ্যন হিচাপটো মন্দিয়া হিচাপে দিছে অৰ্থাৎ জনিয়া সমষ্টি আৰু বাগবৰ সমষ্টিৰ আধা পাৰ্ট এইটো লৈ ইয়াতে মাননীয় উপাধ্যক্ষ মহোদয় বৰপেটা জিলাৰ সকলোতকৈ বেছি ডমেষ্টিক এনিমেলছ আছে জনিয়া মন্দিয়াত 1,76,000 আপোনাৰ স্পেচিফিক হয় মই কৈছোঁ ডাটাটো পাইছে আপুনি হেতু পঢ়িব না চেঙাত 1,76,000 মন্দিয়া জনিয়াত 1,74,000 ইয়াতে ডিছপেঞ্চাৰী মাত্ৰ কলগাছিয়া এই ভেটেৰিনেৰী ডিছপেঞ্চাৰী তো এইখিনি যথেষ্ট নেকি 1,76,000 এনিমেল ট্ৰিটমেণ্টৰ কাৰণে একমাত্ৰ এটা আৰু মন্দিয়া বাগবৰ সমষ্টিত মাত্ৰ এটা ভেটেৰিনেৰী হস্পিটেল জনিয়াত এটা চেঙাত এটা দুটা দেখাইছে তেখেতসকলে এটা ব্লক বুলি কৈছে আৰু এটা ষ্টেট ডিছপেঞ্চাৰী বুলি কৈছে তো এইখিনি যথেষ্ট নহয় আমাৰ দৃষ্টিত মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ যে আপোনাৰ দৃষ্টিত এইখিনি যথেষ্ট নেকি যদি যথেষ্ট নহয় তেতিয়াহ'লে ইয়াতে হস্পিটেল আপুনি বনাই এই কথা ক'ব নোৱাৰা জন্তুখিনি এনিমেল আমি সততে মৰম দেখাওঁ গৌ মাতাৰ কথা কওঁ কিন্তু এই সকল যে মৰি আছে তাৰ কাৰণে ব্যৱস্থা লোৱাৰ কাৰণে মাননীয় মন্ত্ৰী মহোদয় কিবা ব্যৱস্থা ল'ব নেকি Yes, Honorable Minister. Whether this staff is adequate or not? মাননীয় উপাধ্যক্ষ মহোদয় সন্মানীয় সদস্য ৰফিকুল ইছলাম ডাঙৰীয়াক মই অনুভৱ কৰিছিলোঁ যে তেখেতে নিশ্চয় যিকেইটা প্ৰশ্ন উত্থাপন কৰিছিল তাৰ উত্তৰ সঠিকভাৱে পাইছে মাননীয় উপাধ্যক্ষ মহোদয় এনিমেল হাজবেণ্ডেৰী ভেটেৰিনেৰী বিভাগটো কংগ্ৰেছৰ শাসন কালচোৱাত একেবাৰে নিম্নগামী হৈছিল দেউতাকো ভেটেৰিনেৰী অফিচাৰ আছিল আৰু পুতেকো ভেটেৰিনেৰী অফিচাৰ প্ৰমোশ্যনটো হোৱাই নাছিল মেন পাৱাৰ নাছিল গতিকে এই মৃতপ্ৰায় বিভাগটো গতিশীল কৰি তুলিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দূৰদৰ্শী নেতৃত্বত আমি ইতিমধ্যে বহুখিনি ব্যৱস্থা গ্ৰহণ কৰিছোঁ তেখেতে এটা কথা কৈছে আমাৰ মানুহৰ চিকিৎসাৰ বাবে ৰাজ্যখনত যিদৰে চিকিৎসালয় বিভিন্ন ঠাইত আমি নিৰ্মাণ কৰিছোঁ গতিকে এনিমেল হাজবেণ্ডেৰী ভেটেৰিনেৰী ডিপাৰ্টমেণ্টতো তেনেধৰণে আমি চিকিৎসালয় পৰ্যায়ক্ৰমে কৰাৰ ব্যৱস্থা কৰিব লাগে এতিয়া ডিষ্ট্ৰিক্টত যি মেডিচিন ছাপ্লাইৰ কথা কৈছে
তো আমি ভাবিছোঁ যে আমি যিখিনি মেডিচিন যোগান ধৰিছোঁ বিভাগৰ তৰফৰ পৰা এইখিনি সাফিচিয়েণ্ট যদি নিৰ্দিষ্ট তেনেধৰণৰ অভিযোগ থাকে কোন চিকিৎসালয়ত কোন সাব চেণ্টাৰ বা ডিছপেঞ্চেৰীত বা চিকিৎসালয়ত পোৱা নাই তেতিয়াহ'লে ডেফিনেটলি এইখিনি ব্যৱস্থা কৰিব পৰা যাব আৰু মাননীয় উপাধ্যক্ষ মহোদয় ইয়াৰ উপৰিও আমাৰ বিভাগৰ তৰফৰ পৰা 181খন মোবাইল ভেটেৰিনেৰী ইউনিট এম্বুলেন্স যিদৰে আজি মানুহৰ চিকিৎসাৰ বাবে আছে 108 তেনেধৰণেৰে আমি মোবাইল ভেটেৰিনেৰী ইউনিট যোগান ধৰিছোঁ আৰু যি মোবাইল ভেটেৰিনেৰী ইউনিটে ৰাজ্যখনৰ বিভিন্ন ঠাইলৈ গাঁৱে ভূঞে গৈ চিকিৎসা দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ ইতিমধ্যে কৰিব পাৰিছে আমি জানো যে যথেষ্টখিনি তাত তেখেতে মন্দিয়াৰ কথা কৈছে মন্দিয়াত কেটল পপুলেশ্যনৰ সংখ্যা যথেষ্ট বেছি গাহৰিৰ বাহিৰে বাকী চব তাত আছে গাহৰিৰ বাহিৰে বাকী আপোনালোকৰ বাফেলো আছে কেটল আছে ছাগলী আছে চিপ আছে এইবিলাক আছে কিন্তু মান্দিয়াত গাহৰি বেছি নাই 27টা আছে অলপ বৃদ্ধি কৰিব লাগিব পিছে বঢ়াব লাগিব কাৰণ গাহৰি মাংস বহুত পপুলাৰ হৈছে এতিয়া যে কি নহওক এতিয়া আমি তেখেতে যিকেইটা পৰামৰ্শ দিছে আমি নিশ্চয় সেই পৰামৰ্শখিনি গ্ৰহণ কৰিম ভৱিষ্যতৰ দিনত আমি কিবা থাকিলে ইছলাম ডাঙৰী আপুনি মোক জনাব নিৰ্দিষ্ট হেৰি থাকিলে যাৱতীয় আমি বিশেষ ব্যৱস্থা ল'ম থ্যাংক ইউ মাননীয় উপাধ্যক্ষ মহোদয় তেখেতে কৈছে যে আমি যিখিনি মেডিচিন সাপ্লাই দিওঁ সেইখিনি যথেষ্ট বুলি তেখেতে জানে কিন্তু মই আপোনাক নিৰ্দিষ্টভাৱে কৈছোঁ মোৰ জনীয়া সমষ্টিৰ কলগাছিয়া ভেটেৰিনাৰী যিটো ডিছপেঞ্চাৰী আছে মই নিজে মাজে মাজে যাওঁ সেই ৰাস্তাত মই খোজকাঢ়ি থাকোঁ আৰু এসপ্তাহৰ বেছি নাযায় তেখেতসকলে এইটো টানি টুনি 10 দিন লয় 20 দিন নাযায় গতিকে পুৰা মাহৰ লাগিব এই 20 দিন যদি এনিমেল বেমাৰ হয় কি অৱস্থা মানুহ আমি বেমাৰ হ'লে এদিন থাকিব নোৱাৰোঁ এইটো মই কৰিছোঁ মানুহ 20 দিনৰ বেমাৰ হ'লে কি হ'ব মন্ত্ৰী হয় স্যাৰ উপাধ্যক্ষ মহোদয় সেকেন্ড মোৰ সাপ্লিমেন্ট না হেতুটো আগৰ কথাটো জাস্ট মইটো কৰিলো আগৰ কথাটো কেলে যেটো ক'ব লাগে সাপ্লিমেন্ট হেতু উপাধ্যক্ষ মহোদয় মোৰ টাইমটো যিখিনি সেইখিনি ল'ব দিয়ক মোক না ডিবেটটো নহয় না কোৱেশ্চন এবাউট অনলি কোৱেশ্চন ইউ কেন এতিয়া কিমান এনিমেলছ মৃত্যু হৈছে গোশালাত এইটো মোৰ প্ৰশ্ন আছিল ইয়াতে চকু কপালত উঠা আপুনি পঢ়িব নালাগে স্পেসিফিক কোৱেশ্চনটো সুধক এইটো সুধিছোঁ মই পুৰা অসমত গোটেই গোশালা মিলি মাত্ৰ 10000 এনিমেল আছে অকল যোৰহাটত এইটো তেখেতে দিছে শ্ৰী গীতা গোশালা যোৰহাটত 186 নম্বৰ 2023-24 বছৰতে মৃত্যু হৈছে ইমানটো মানুহ নমৰে মাননীয় উপাধ্যক্ষ মহোদয় এইখিনিয়ে নহয় শ্ৰী গোপাল গোশালা ডিব্ৰুগড় 48 নম্বৰছ এক বছৰত ইমান আপোনাৰ জন্তু মৃত্যু হৈছে ইউৰ স্পেসিফিক কোৱেশ্চন ইট ইজ এ সাপ্লিমেন্টাৰী মাননীয় উপাধ্যক্ষ মহোদয় মোক ডাটা দিছে ইমান কেনেকৈ মৃত্যু হল কোনটো ডাটাত ভুল পাইছে এই এনিমেল ইমান কেনেকৈ মৃত্যু হল চিকিৎসাৰ কিবা ব্যৱস্থা আছে না নাই এই সকল না বিক্ৰী কৰি কিবা মৃত্যু দেখাই আছে গতিকে গোটেই অসমৰ গোশালা ইনকুৱাৰী হ'ব লাগে যে এই অনাৰেবল মিনিষ্টাৰ জন্তুখিনি বিক্ৰী কৰি মৃত্যু দেখাই আছে না চিকিৎসাৰ অভাৱত মৃত্যু হৈ আছে না আপোনাৰ বিদ্যজনিত কাৰণত মৃত্যু হৈ আছে গোটেইখিনি এটা ইনকুৱাৰী হ'ব লাগে যেহেতু আমি মুখত অকল গোমাতা প্ৰেম দেখালে নহয় এইখিনি মাননীয় মন্ত্ৰী মহোদয়ৰ ওচৰত মোৰ আবেদন থাকিল আপুনি জানে মাননীয় উপাধ্যক্ষ মহোদয় তেখেত জনীয়া কলগছিয়াত যিখিনি শৰ্ট সাপ্লাই কথা কৈছে এই ক্ষেত্ৰত মই বিভাগীয় বিষয়াক নিৰ্দেশ দিম যাতে হেতু নহয় ইন ফিউচাৰ তাৰ কাৰণে যাৱতীয় ব্যৱস্থা লয় আৰু দ্বিতীয়তে আপুনি যিকেইখন গোশালাৰ কথা কৈছে এতিয়া গোশালাবিলাকত যিবিলাক গৰু আছে গোশালাবিলাকত বহুত বেছি তেওঁলোকে চম্ভালিব নোৱাৰা হৈছে আৰু এই গৰুবিলাক আহিছে মানে চোৰাং ব্যৱসায়ত গৰু চোৰাং ব্যৱসায়ত বহুত লোক জড়িত আছে আৰু আমাৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী এই ক্ষেত্ৰত তৎপৰ হোৱাৰ কাৰণে আইন কৰাৰ কাৰণে বেছিভাগ সীমান্তৰ পৰাই যেতিয়া সোমোৱাৰ অৱস্থাতে গাড়ীবিলাক ধৰি আনি এই গৰুবিলাক গোশালাক দি দিয়া হয় বহুত বেমাৰী গৰু আহে খাবলৈও নাপায় বহুদিন গতিকে এনে অৱস্থাত সেই গৰুবিলাক তাত দিয়াৰ কাৰণে কিছুমান গৰু স্বাভাৱিকতে মৰে এইটো আমি নুই নকৰোঁ এতিয়া যোৰহাটৰ যি গীতা গোশালাৰ কথা কৈছে আজি কিছুদিনৰ আগতে তাত সেই গোশালাখনত জুই লাগিল তাত যিমান ষ্টক আছিল খেৰ যিমান ষ্টক আছিল পুৰি শেষ হৈ গ'ল বহুত কুইণ্টেল বহুত লাখ টকাৰ লোকচান হৈছে আৰু মই নিজেও তাত গৈছিলোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ ৰাজ্যখনৰ যিবিলাক গোশালা আছে এই গোশালাবিলাক শক্তিশালী কৰিবৰ কাৰণে এই মাতিব নোৱাৰা জীৱ জন্তুবিলাকে যাতে তেওঁলোকে মাতিব নোৱাৰা জীৱ জন্তুবিলাক যাতে চাফাৰ কৰিবলগীয়া নহয় তাৰ কাৰণে ইতিমধ্যে গোশালাবিলাকত আমি চিকিৎসকৰ ব্যৱস্থা কৰিছোঁ আজি গুৱাহাটীত যিখন গোশালা আছে তাত 2জন ডক্টৰ থাকে
আৰু ফিল্ড এছিষ্টেণ্ট বিভিন্ন ঠাইত আছে আৰু পাৰ্যমানে যিখিনি চিকিৎসা সেৱা আগবঢ়াব লাগে গোশালাৰ ক্ষেত্ৰত চৰকাৰে অকণো কৃপণালি কৰা নাই আৰু গভৰ্ণমেণ্টৰ তৰফৰ পৰা যিখিনি ছাপোৰ্ট দিব লাগে ছাপোৰ্ট দিয়া হৈছে তথাপি তেখেতে যিহেতু আমাৰ এই বিষয়টো দৃষ্টিগোচৰ কৰিছে তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ আৰু বিভাগৰ তৰফৰ পৰা এই ক্ষেত্ৰত যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব জাকিৰ হুছেইন সিকদাৰ আপোনাৰ এইটো বৰপেটা স্পেচিফিক আপুনি বৰপেটা ৰিলেটেড যদি কুৱেশ্যন আছে ইউ কেন পুট মাননীয় উপাধ্যক্ষ ডাঙৰীয়া মাননীয় মন্ত্ৰী ডাঙৰীয়াই মেডিচিন চাপ্লাইৰ বিষয়ে কৈছে কিন্তু তথাপি আপোনাৰ জৰিয়তে তেখেতক জনাওঁ যে ৰফিকুল ইছলাম ডাঙৰীয়াই যি দাবী উত্থাপন কৰিছে সেইটো সঁচা যে মেডিচিনবিলাক 10 পৰা 15 দিন যায় মাহৰ শেষত মেডিচিন নাথাকে সকলোৱে যায় ব্যক্তিগত হস্পিটেলৰ মেডিকেলৰ পৰা মেডিচিনখিনি কিনিব লাগে এই ক্ষেত্ৰত তেখেতে বিশেষ নজৰ দিব বুলি অনুৰোধ জনাই যোৱা 3টা বছৰে অসমত কিমান ভেটেনাৰী সাব চেণ্টাৰ উন্নতিকৰণ কৰা হৈছে এই বিষয়ে মাননীয় মন্ত্ৰী ডাঙৰীয়াই জনাব আৰু মোৰ সমষ্টিৰ অন্তৰ্গত কয়াগুছিত মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ তাতো তথ্য আছে গাখীৰৰ উৎপাদনৰ ক্ষেত্ৰত যথেষ্ট ভূমিকা পালন কৰি আছে কয়াগুছি ভেটেনাৰী সাব চেণ্টাৰ উন্নতিকৰণ কৰাৰ দাবী দীৰ্ঘদিন ধৰি আছে এই দাবী কেতিয়া পূৰণ কৰিব কয়াকুছি ভেটেনাৰী অনাৰেবল মিনিষ্টাৰ মাননীয় উপাধ্যক্ষ মহোদয় তেখেতে এটা একচুৱেলি বেলেগ কুৱেশ্যন আনিব লাগিব কাৰণ কিমান আমি সাব চেণ্টাৰ ডিছপেঞ্চেৰী হস্পিটেল এতিয়া নিৰ্মাণ কৰি আছোঁ সেইকাৰণে সেই উত্তৰটো মই ডেফিনেটলি তেতিয়া দিব পাৰিম কয়াকুছি সাব চেণ্টাৰ যিটো কথা কৈছে তেখেতে আগতেও বিষয়টো দৃষ্টিগোচৰ কৰিছে মই নিশ্চয় এই বিষয়টো অনুসন্ধান কৰি যাৱতীয় ব্যৱস্থা ল'বৰ কাৰণে বিভাগীয় বিষয়াক মই নিৰ্দেশ দিম অনাৰেবল মিনিষ্টাৰৰ চেম্বাৰত বহি পেলাই হেৰি কৰিলে হয় নেক্সট কুৱেশ্যন 126 অনাৰেবল মেম্বাৰ অজয় কুমাৰ ৰায় মাননীয় উপাধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে মাননীয় উপাধ্যক্ষ মহোদয় মই উত্তৰটো পাইছোঁ তথাপিও সকলোৱে জানে যে আমাৰ বিজনী সমষ্টি ভূটানৰ একেবাৰে কাষৰীয়া মানাস অভয়াৰণ্যৰ লগত থকা এটা সমষ্টি তাতে কৃষি কাৰ্য কৰিবলৈ কৃষকসকলৰ বিশেষ অসুবিধা আছে বিভিন্ন সময়ত হাতী মানুহৰ সংঘাত বন গাহৰি আদিয়ে বিভিন্ন শস্যবোৰ নষ্ট কৰি থাকে তেনে ক্ষেত্ৰত যদি আমাৰ অৰ্থকৰী ফচলৰ ওপৰত আমাৰ চৰকাৰে অলপমান গুৰুত্ব প্ৰদান কৰে তেনে ক্ষেত্ৰত মৰাপাটৰ কথা ইয়াতে দিয়া হৈছে কিন্তু যেহেতু পানীৰো অভাৱ আছে সেইকাৰণে মৰাপাটৰ খেতিও সঠিক সময়ত কৰিব নোৱাৰা কাৰণে বহুতখিনি ভূমি এনেই বছৰৰ পৰ বছৰ পৰি থাকিবলগীয়া হৈছে তেনে ক্ষেত্ৰত যদি আমি আমাৰ অৰ্থকৰী ফচলৰ আৰু বিভিন্ন পৰ্যায়ৰ আমি কৰিব পাৰোঁ তেনে ক্ষেত্ৰত যদি আমাৰ সজাগতামূলক বা চৰকাৰীভাৱে আমাৰ কৃষকসকলক কিবা সুব্যৱস্থা কৰি দিয়ে নিশ্চয়কৈ আমাৰ সেই কৃষকসকলে উপকৃত হ'ব বুলি মই ভাবোঁ মাননীয় উপাধ্যক্ষ মহোদয় অজয় কুমাৰ ৰায় ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতে কেছ ক্ৰপছৰ ওপৰত গুৰুত্ব দি কেইটামান প্ৰশ্ন অৰ্থকৰী ফচল উৎপাদনৰ ওপৰত গুৰুত্ব দি কেইটামান প্ৰশ্ন ইয়াত আনিছে উত্থাপন কৰিছে তেখেতক ধন্যবাদ জনাইছোঁ নৰ্মেলি এনেধৰণে এই বিষয়টোৰ ওপৰত স্পেচিফিক কোনো আগতে মোক প্ৰশ্ন কৰা নাই এতিয়া বিজনী অঞ্চলৰ যিসকল কৃষক আছে এই কৃষকৰ মাজত অৰ্থকৰী ফচল উৎপাদনৰ বিষয়ে সজাগতা বৃদ্ধি কৰিবলৈ যথেষ্ট ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰা হৈছে ইতিমধ্যে কৃষি বিভাগে স্কিম FDR প্ৰগ্ৰাম 2022-23 জৰিয়তে মৰাপাটৰ বীজ তাত বিতৰণ কৰিছে আৰু বিজনী অঞ্চলৰ কৃষকৰ মাজত মুঠ 275জন হিতাধিকাৰীক মুঠ 11 কুইণ্টেল মৰাপাটৰ বীজ বিতৰণ কৰা হৈছে আৰু 2022-23 চনত 110 হেক্টৰ মাটিকালিত মৰাপাট খেতিৰ আঁচনি গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ উপৰিও আপোনালোকে জানে যে আমি বৰ্তমান সময়ত চৰকাৰৰ তৰফৰ পৰা বিভাগৰ তৰফৰ পৰা মেজ কাল্টিভেশ্যনৰ ওপৰত গুৰুত্ব দিছোঁ আৰু মৰাপাট খেতিৰ ওপৰত আমি গুৰুত্ব দিছোঁ কেন্দ্ৰীয় চৰকাৰৰ দুখন আঁচনি বিশেষকৈ NFSM আৰু RKVY এই আঁচনিৰ অধীনত আমি 2022-23 বৰ্ষত প্ৰায় আমাৰ এৰিয়া হিচাপে যদি চোৱা যায় 20,203 হেক্টৰ আমি তাত বিভিন্ন অঞ্চলৰ ৰাজ্যখনৰ বিশেষকৈ যিবিলাক বাক্সা বৰপেটা বঙাইগাঁও দৰং ধুবুৰী গোৱালপাৰা কামৰূপ
কোকৰাঝাৰ, মৰিগাঁও, নগাঁও, নলবাৰী, শোণিতপুৰ, ওদালগুৰি এনেবোৰ জিলাত আমি মাজুলী আমি কৰিবলৈ লৈছোঁ। তাত 20,203 হেক্টৰ মাটি লোৱা হৈছে আৰু কোৱান্টিটি হিচাপে আমি 1262 কুইণ্টল আমি তেনেধৰণৰে আমি চিট দিছোঁ। ঠিক তেনেকৈ 2023-24 বৰ্ষত আমি 1599 কুইণ্টল আমি চিট দিছোঁ আৰু টোটেল এতিয়ালৈকে এই আঁচনিৰ অধীনত প্ৰায় 1,16,203 জন ব্যক্তি উপকৃত হৈছে। যিটো সেই অঞ্চলত সন্মানীয় সদস্যগৰাকীৰ অঞ্চলত এই খেতিটোৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া দেখা যায়। গতিকে আৰু ছাপোৰ্ট যদি কিবা লাগে ডেফিনেটলি আমি ছাপোৰ্ট দিয়াৰ ব্যৱস্থা কৰিম আৰু সজাগতামূলক ব্যৱস্থা কি লোৱা হৈছে এই সম্পৰ্কে কৈছোঁ। আৰু পানীৰ অভাৱ দূৰ কৰিবলৈ মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ এটা স্কিম আছে RIDF-ত আমি STW সোলাৰ পাম্প, ইলেক্ট্ৰিকেল পাম্প আৰু ডিজেল পাম্প আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ, য'ত 75% ছাবচিডি আছে আৰু কোনোবা স্কিমত 85% ছাবচিডি আছে। আৰু ইয়াৰ উপৰিও সততে যি এটা অভিযোগ আহে যে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ লগত কোঅৰ্ডিনেশ্যন নাই, ছইল কনজাৰ্ভেশ্যনৰ লগত নাই। গতিকে আমি শেহতীয়াভাৱে ইৰিগেশ্যন বিভাগৰ মাননীয় মন্ত্ৰীগৰাকীৰ লগত মই কেইবালানিও বৈঠকত মিলিত হৈছোঁ। আমি যৌথভাৱে আমি দুয়োটা বিভাগে আমি কেনেকৈ বিভিন্ন অঞ্চল ইৰিগেটেড কৰি আমি কৃষি ক্ষেত্ৰখনলৈ আৰু পৰিৱৰ্তন আনিব পাৰোঁ আমি চেষ্টা অব্যাহত ৰাখিছোঁ। Thank you. Next question, 127, Honorable Member Kamalekha, Deputy Guest. মাননীয় উপাধ্যক্ষ মহোদয়, উত্তৰ সদনত ৰাখা আছে। উপাধ্যক্ষ মহোদয়, প্ৰশ্নৰ উত্তৰটো পালোঁ। বালিজান নিয়াৰ দৰং আণ্ডাৰ গোলাঘাট ডিষ্ট্ৰিক্ট, তাতে ভয়ংকৰ পথ দুৰ্ঘটনা হৈছিল। বাছৰ নাম্বাৰটো পালোঁ, টাকন নাম্বাৰটো পালোঁ। গভৰ্ণমেণ্টলৈ কনচাৰ্ণ হয়। মোৰ কথাটো অধ্যক্ষ মহোদয়, 12জন মানুহ মৰিছে, 31 জন ইনজৰ্ড হৈছে। অধ্যক্ষ মহোদয়, গোটেইকেইটা প্ৰশ্নৰ উত্তৰ পালোঁ, কিন্তু বি প্ৰশ্নৰ উত্তৰ যিটো পালোঁ ট্ৰাক ৱাজ লোডেড উইথ কয়লা বুজাই আছিলে ট্ৰাকটো। অধ্যক্ষ মহোদয়, তাৰ কাৰণে 12জন মানুহ মৰিব লগা হৈছে। মই মন্ত্ৰীমণ্ডলৰ পৰা জানিব বিচাৰিছোঁ, এই যে অভাৰলোডেড ট্ৰাক এতিয়া ফুৰি আছে, এতিয়া আমি পাই থাকোঁ, গভৰ্ণমেণ্ট যদি কনচাৰ্ণ হয় তেনেহ'লে এইখিনি কাৰণে কিবা ব্যৱস্থা ল'ব নেকি বা কি পদ্ধতি হাতত লৈছে? ঠিক আছে, কেনেকুৱা কৰিলে মানুহৰ জীৱনটো আমি বচাব পাৰি মন্ত্ৰীমণ্ডলৰ পৰা জানিব বিচাৰিছোঁ। Honorable Minister, overloaded truck কি ব্যৱস্থা লৈছে তাৰ ৰিপ্লাইটো লাগিব। উপাধ্যক্ষ মহোদয়, আমি মাননীয় সদস্য কমলাক্ষ দেৱপুৰ কাস্থৰ জবাব দিয়াৰ আগতে প্ৰথমেই আমি আন্তৰিকতাৰে দুখ প্ৰকাশ কৰিম যে ইমান এটা ডাঙৰ ঘটনা হৈছে, ইমান মানুহ মৰিবলগীয়া হৈছে আৰু পৰম পিতাৰ ওচৰত তেওঁলোকৰ আত্মাৰ সদ্গতি কামনা কৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ অসমত 45 লাখ ৰেজিষ্টাৰ্ড ভেহিকেল আছে। তাৰ ভিতৰত বহুতখিনি ভেহিকেলছ এনেকুৱা যে পেছেঞ্জাৰ লৈ যায় আৰু বহুতখিনি ভেহিকেলছ এনেকুৱা আছে যে যিসকলে আমাৰ প্ৰয়োজনীয় বস্তু সামগ্ৰী পৰিবহণৰ কামত ব্যস্ত থাকে। এই ক্ষেত্ৰত আমাৰ বিভাগে অভাৰলোডিঙৰ যিটো আমাৰ নীতিগতভাৱে ফাইন কালেকশ্যন কৰিবলগীয়া আছে সেইটো আমি কৰি থাকোঁ। যেতিয়া অভাৰলোড হয় তেতিয়া অভাৰলোডৰ বস্তুখিনি এই ঠাইত নামাই ৰখা হয়, পাছতে আকৌ লৈ যোৱা হয়। আৰু আমাৰ যদি আমাৰ মাননীয় সদস্য ডাঙৰীয়াই সোধে যে কিমানখিনি আমি ফাইন কালেক্ট কৰিছোঁ, ফাইন বিভিন্ন প্ৰকাৰে আমি কালেক্ট কৰোঁ। অভাৰলোডৰ ফাইন হয় বা বিভিন্ন যিটো নীতিগতভাৱে তেওঁলোকে নচলায় তাৰ কাৰণে ফাইন আছে। কাজেই এই ক্ষেত্ৰত অভাৰলোড কণ্ট্ৰল কৰাৰ কাৰণে আমি বিভিন্ন ঠাইত আজিকালি আপোনালোকে জানে যে আমাৰ যিটো গেইটেড ছিষ্টেমটো উঠাই দিয়া হৈছে। তো বিভিন্ন ঠাইত তোৰ RC বুকত লিখা থাকে যে কিমানখিনি তেওঁ লোড লৈ যাব পাৰে, গাড়ীত কিমান লোড হ'ব লাগে।
আমি এক অনবরত প্ৰয়াস কৰি আছোঁ যাতে গাড়ী তেওঁৰ নিয়ন্ত্ৰিত উপায়ে তেওঁৰ লোড কেপাচিটিৰ ভিতৰত লোড লয় কিন্তু কেতিয়াবা এনেকুৱা হয় যে গোটেইখিনি গাড়ী আমাৰ যিটো সামৰ্থ্য আছে আমাৰ বিভাগের এই সামৰ্থ্যত থকা মানুহবিলাকে ইমান লাখ লাখ গাড়ী সব ঠাইত আমি চাব নোৱাৰোঁ কোনো ঠাইত হয়তো বা এটা দুটা গাড়ী হয়তো ওলাই যাব পাৰে আপুনি দেখিছে যে এই এক্সিডেণ্টটো যি এক্সিডেণ্টেৰ কথা আপুনি সুধিছে এই এক্সিডেণ্ট ৰাতি কিমান টাইমত হৈছে এই ক্ষেত্ৰত হয়তো বা এই সময় আমাৰ বিভাগের কোনো মানুহ হয়তো বা নাছিল বা থাকিলেও তেওঁৰ নজৰত পৰা নাছিল কিয় পৰা নাছিল কাৰণ আপুনি জানে তেতিয়া এটা মানে খুব নিয়ৰ পৰিছিল আমি কৈলি যেটো কৈ থাকোঁ এই ক্ষেত্ৰত এনেকুৱা এটা স্থিতিত নিশ্চিতভাৱে আমাৰ বিভাগে প্ৰচণ্ডভাৱে পৰিশ্ৰম কৰি আছে ওভাৰলোডেড গাড়ীবিলাক নিয়ন্ত্ৰণত ৰখাৰ কাৰণে থ্যাংক ইউ অধ্যক্ষ উপাধ্যক্ষ মহোদয় এনে বিশেষকৈ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টত টাৰ্গেট বান্ধি দেওয়া হয় যে নাই এই ইয়াৰত টাৰ্গেটটো হৈছে কৰিমগঞ্জৰ কাৰণে চাগে 20 কোটি বা 22 কোটি টকা টাৰ্গেট বান্ধি দেওয়া ঠিক আছে ৰেভিনিউ লাগিব এখন গভৰ্ণমেণ্ট চলিব লগা হয় যদি ৰেভিনিউ লাগিব আৰু ৰেভিনিউ যাতে কোনো ফাঁকি দিব নোৱাৰে এইটো আমি বিচাৰোঁ কাৰণ এইটো লৈ গভৰ্ণমেণ্ট কঠোৰ হ'ব লাগে কিন্তু এই যে অভাৰলোডৰ কাৰণে ৰাস্তাবিলাকো বেয়া হয় আৰু মেইনলি যতে মতে এক্সিডেণ্ট হৈ থাকে এইটো কাৰণ এইটো ক্ষেত্ৰত যাতে চৰকাৰ অকণমান কেৰা হয় যাতে এইটো আমি অনুৰোধ জনাম আৰু লগতে ছাৰ এটা বস্তু অনুৰোধ কৰাম ছাৰ আপুনি ছাৰ ইমান কেৰাকে হৈ থাকে আপুনি বহক ছাৰ আপুনি অকণমান মিহিকে ক'ব তেতিয়া ভাল পাম ছাৰ আপুনি কাৰাকে ধৰিব কৈছে আকৌ ইয়াত কেলে কাৰা হ'ব নিদিয়ে অনাৰেবল মিনিষ্টাৰ মাননীয় উপাধ্যক্ষ মহোদয় আমি যেটো টার্গেট দিও স্যার টার্গেটটো এনেকুৱা যে আমি খালি ফাইন কালেকশনের টার্গেটটো নিদিও আমি রেভিনিউ কালেকশনের টার্গেট দিও কারণ রেভিনিউ আমার যেটো আমার নীতি আছে বা এজ পার রুলস রেভিনিউ কালেকশন হ'ব লাগে যিসকল গাড়ীৰ মালিক বা গাড়ীয়ে সঠিকভাৱে গাড়ী চালায় তেওঁৰ ওপৰত আমি ফাইন ইম্পোজ কৰাৰ টাৰ্গেট বান্ধি নিদিও যিসকলে সঠিকভাৱে গাড়ী নাচালায় তেওঁলোকৰ ওপৰত বিভিন্ন কাৰণত ফাইন ইম্পোজ কৰা হয় ফাইনটো আমাৰ টাৰ্গেট নহয় আমি ফাইন ল'ব নিবিচাৰোঁ কাৰণ ফাইন লোৱা মানে এজন মানুহে যিজনে গাড়ীটো চলাই আছে অন্যায়ভাৱে চলাই আছে ফাইনটো এইটো প্ৰুভ কৰে কাৰণ এই ক্ষেত্ৰত ৰেভিনিউ কালেকশ্যনৰ টাৰ্গেটটো আমাৰ যেটো গাড়ী পাৰচেজ কৰিলে যেনেকুৱা আমাৰ এটা ৰেভিনিউ দিব লাগে বা এনুৱেলি যি ৰেভিনিউটো দিব লাগে এই ৰেভিনিউটোৰ টাৰ্গেট দিয়া হয় নিশ্চিতভাৱে আমি দিওঁ আর এটো আমার বিভাগে ধুনীয়াকৈ কালেকশন কৰি আছে আর আপুনি যেনেকুৱা কৈছে যে হয় ওভাৰলোডের ক্ষেত্ৰত আমি ব্যক্তিগতভাৱেও আমি প্ৰয়াস চলাই আছোঁ ব্যক্তিগতভাৱে মানে আপুনি জ্ঞাত যে আমি নিজে প্ৰতিটা সমষ্টিলৈকে গৈছোঁ যাতে নীতিগতভাৱে ৰাইজে গাড়ী বা যান বাহন চলাব পাৰে এই ক্ষেত্ৰত আমাৰ প্ৰয়াস অব্যাহত থাকিব আমি ট্ৰাই কৰিম থ্যাংক ইউ অনাৰেবল মিনিষ্টাৰ এই ট্ৰাকবিলাকত বহুত ক্ষেত্ৰত দেখা যায় ৰিফ্লেক্টৰবিলাক নাথাকে সেইটো এটা কজ হয় এক্সিডেণ্ট অনাৰেবল এলএপি এইটো ধ্যান দিব মাননীয় অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ৰ উত্তৰটোৰ যেটো ডি ইফ দ্য ট্ৰাক ৱাজ অভাৰলোডেড whether the goods of the truck was seized the goods of the truck was not seized by the DTO since overloading could not be ascertained if the goods of the vehicle is seized by the police it is not known to this office মহোদয় যোৱা ডিসেম্বৰ মাহত 12 ডিসেম্বৰ খুব সম্ভৱ এই কেছটো হৈছিল আৰু সেইখিনি সময়তে তথ্য ওলাইছিল যে এই গাড়ীখনত লিডুৰ মাৰ্ঘেৰিটাৰ জৰ্ণা বস্তিৰ পৰা অবৈধভাৱে বহু কয়লা অনা হৈছিল সেই গতিকে মুখ্যমন্ত্ৰী মহোদয় ডিসেম্বৰ মাহত কৈছিল যে কোনো ধৰণৰ অসমত কয়লাৰ সিন্ডিকেট চলা নাই অবৈধ কয়লা ব্যৱসায় হোৱা নাই তাৰ পিছতো এই কথাখিনি কিমান গুৰুত্বপূৰ্ণভাৱে ল'ব চৰকাৰে মই জানিব বিচাৰোঁ যেহেতু যোৱাকালিও লিডুৰ কয়লাখনিত এজন ব্যক্তিৰ কয়লাখনিত অবৈধভাৱে কাম কৰা অৱস্থাত মৃত হৈছে আজিৰ পৰা কেইদিনমান আগতেও হৈছে এনেকুৱা ঘটনা ঘটি আছে চৰকাৰে ডিনাই কৰিছে সেই গতিকে গোটেই ঘটনাখিনি সিৰিয়াছলি ল'ব লাগে আৰু অবৈধ কয়লাৰ ব্যৱসায় বন্ধ হ'ব লাগে মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ প্ৰশ্নকৰ্তা দেৱব্ৰত শইকীয়া ডাঙৰীয়া তেওঁ ব্যক্তিগত জীৱনতো এজন আইনজ্ঞ মানুহ আৰু সব কথাখিনি ভালকৈ বুজে আৰু জানে এই ক্ষেত্ৰত জানো আমি
কিন্তু আপুনি খুব ভালকৈ আইনটো বুজি পায় এই ক্ষেত্ৰত মই এটা কথা ক'ব বিচাৰিছোঁ যে হয় উপাধ্যক্ষ ছাৰ যে যেতিয়া এটা এক্সিডেণ্ট হয় এক্সিডেণ্ট হ'লে আমাৰ বিভাগ যায় যোৱাৰ পাছতে আমাৰ এফআইআৰটো লজ কৰে পুলিচে এতিয়া চিজেৰ কাৰণে আমি যেতিয়া যাওঁ আমি যোৱাৰ পাছতে এটা ডাঙৰ এক্সিডেণ্ট বা যিকোনো এক্সিডেণ্ট হ'লে আমি এইটো পুলিচলৈকে ৰেফাৰ কৰোঁ আৰু পুলিচে এই আইনগত দিশটো চায় কাজে এই ক্ষেত্ৰত এটা ইমান ডাঙৰ এক্সিডেণ্ট আমিতো আমাৰ বিভাগৰ ফালৰ পৰা আমাৰ কমিশ্যনাৰ গৈছে আমাৰ ছেক্ৰেটাৰী গৈছে আৰু বাকীতো আছেই সকলোৱে আছে আৰু লগতে ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটে এইটো এনকুৱাৰীত আহিছে কাজে গোটেই দিনভৰ ইয়াতে সকলোৱে মিলি ট্ৰাই কৰিছে আৰু এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে বিভাগে যিখিনি কৰিবলগীয়া আছিল গোটেইখিনি কৰিলে আৰু কয়লাৰ ক্ষেত্ৰত আপুনি যি কথাটো উত্থাপন কৰিছে হয় আমি ট্ৰেন্সপৰ্টে বিভিন্ন ধৰণৰ প্ৰয়োজনীয় বস্তু সামগ্ৰী কঢ়িয়াই আনে কিন্তু কত কয়লা কত বা বেলেগ বস্তু আনে সেইটো চোৱাৰতো অধিকাৰ আমাৰ নাই যে এই ক্ষেত্ৰত এক্সিডেণ্ট হোৱা ট্ৰাকত কয়লা আছিল আৰু কয়লাখিনি আমি কি অৱস্থাত পালোঁ এই উত্তৰটোৱে আপোনাক আমি দিছোঁ থ্যাংক ইউ এটা কোয়েশ্চন নম্বৰ 128 অনারেবল মেম্বার মুজিবুর রহমান অ্যাবসেন্ট কোয়েশ্চন নম্বৰ 129 অখিল গগৈ উপাধ্যক্ষ ডাঙৰীয়া উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে মোৰ প্ৰথম উপাধ্যক্ষ ডাঙৰীয়া মোৰ প্ৰথম সাপ্লিমেণ্টাৰীটো হ'ল যোৱা 3 ছেপ্টেম্বৰ 2023 তাৰিখে সন্মানীয় জলসম্পদ বিভাগৰ মন্ত্ৰী ডাঙৰীয়া শিৱসাগৰলৈ গৈছিলে আৰু যাওঁতে তেখেতে 4টা প্ৰতিশ্ৰুতি দিছিলে 4টা প্ৰতিশ্ৰুতিৰ ভিতৰত 3টা প্ৰতিশ্ৰুতি তেখেতে এতিয়ালৈকে পালন কৰা আমি দেখিবলৈ পাইছোঁ সেইবিলাকৰ টেণ্ডাৰ হৈ গ'ল কাৰণ এবাৰ অভূতপূৰ্বভাৱে মানে এবাৰ শিৱসাগৰত বানপানী হৈছে অভূতপূৰ্ব গোটেই ৰাজ্যখনৰ ভিতৰত আটাইতকৈ বেছি বানপানী হৈছিলে কিন্তু আৰু এটা প্ৰতিশ্ৰুতি তেখেতে দিছিলে যে মণিপুৰী বস্তিৰ পৰা এটি ৰোডলৈকে দিখৌ নদীৰ ৰাইট বেংকত এটা গৰাখহনীয়া প্ৰতিৰোধ কৰিবৰ কাৰণে এটা আঁচনি তেখেতে ৰাজহুৱাকৈ তাত ঘোষণা কৰি আহিছিলে কিন্তু এই কামটো এতিয়ালৈকে আৰম্ভ হোৱা নাই নম্বৰ 1 একেটাই প্ৰশ্ন তাৰ লগতে আমি মন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই কমেও 10খন মান এতিয়ালৈকে স্মাৰকপত্ৰ দি থৈছোঁ যে আমাৰ দৰিকা নদীখনৰ লেফ্ট বেংকত বাঁহগড়ৰ পৰা এটি ৰোডলৈকে মথাউৰি 3 ঠাইমানত খহনীয়া হৈছে আৰু একদম ভালনাৰেবল যিকোনো সময়তে এবাৰ 3 ঠাইত খহনীয়া হৈ আছে যিকোনো সময়তে ভাগি পৰিব এই দুটা দৰিকা নদীৰ মথাউৰিটো আৰু দিখৌ নদীৰ ৰাইট বেংকৰ মণিপুৰী বস্তিৰ পৰা এটি ৰোডলৈকে এই দুটাৰ কাম কেতিয়া ষ্টাৰ্ট কৰিব মোক সেই প্ৰশ্নটোৰ উত্তৰ লাগে অনারেবল মিনিষ্টাৰ সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া উপাধ্যক্ষ ডাঙৰীয়া নো ৰানিং কমেণ্ট তেখেতৰ সমষ্টিত আচলতে যোৱাবাৰ যথেষ্ট বানপানী হৈছিল এইটো স্বীকাৰ নকৰোঁ আৰু বানপানীৰ সময়ত মই যাব নোৱাৰিলোঁ বানপানীৰ পাছত গৈছিলোঁ তেখেতৰ লগত আমি গোটেইখিনি ভ্ৰমণ কৰিছিলোঁ আৰু তেখেতৰ তাতে 4টা কাম কৰিম বুলি কৈছিল তেখেতে ক'লে 3টা ইতিমধ্যে আৰম্ভ হ'ল আমি চতুৰ্থটো আৰম্ভ কৰিবলৈকে প্ৰচেষ্টা চলাই আছোঁ অলপ পুঁজি সাপেক্ষে ব্যৱস্থা লোৱা হয় পুঁজিৰ প্লিজ এইটো কৰি দিয়ক দৰিকা নদীৰ কথাটো তেখেতে খুব সদায় কয় কিন্তু দৰিকা নদীৰ বানপানী গোটেই প্ৰক্ৰিয়াটো যদি আমি খুব ভালকৈ শেষ কৰিব লাগিব ইটছ খুব ইটছ ভেৰি কমপ্লিকেটেড প্ৰচেছ কমপ্লিকেটেড গোটেই বস্তুটো গতিকে তথাপিতো আমি IIT গুৱাহাটী IITক দিছোঁ সেইটো যাতে ইনস্পেকশ্যন তেখেতলোকে অলৰেডি ইনস্পেকশ্যন কৰিছে আৰু তেখেতলোকৰ পৰা আমি এটা ভাল এডভাইজৰলৈকে ৱেইট কৰি আছোঁ আমি অকল আমাৰ ডিপাৰ্টমেণ্টেই এই কামটো কৰিব খোজা নাই আমি য'ত কমপ্লিকেটেড হয় আমাৰ ডিব্ৰুগড়ত আমাৰ টাউনখনত খুব বেয়াকৈ গৰাখহনীয়া হৈ আছিলে আমি IITক দিলোঁ তেনেকৈ IITক দিওঁ আমি খুব যদি কমপ্লিকেটেড বস্তুবিলাকত IITক দিওঁ দৰিকা নদীৰ গোটেই অঞ্চলটো কেনেকৈ বানপানীৰ পৰা মুক্ত কৰিব পাৰি সেই প্ৰক্ৰিয়াটো IITক চাব দিছোঁ গতিকে উপাধ্যক্ষ মহোদয় আৰু তেখেতে যিকেইটা কথা কৈছে আমি যিকেইটা খুব বেছি ভালনাৰেবল হৈ আছে আমি সেইকেইটা টেম্পৰেৰী বেচিছত কাম কৰি দিম
যাতে ব্ৰিজ নহয় তাৰ কাৰণে সচেতন হৈ নিশ্চয়কৈ কাম কৰিম মোৰ দ্বিতীয় সাপ্লিমেণ্ট মই অথনিৰ পৰা মানে একেবাৰে এটাও প্ৰশ্নত মাত মতা নাই মোৰ প্ৰশ্নটো পাবৰ কাৰণে হা এতিয়া মোক ৰাস্তাত দিগদাৰ নকৰিব প্লিজ নকৰো আপুনি স্পেসিফিক কোৱেশ্চনটো স্পেসিফিক হয় স্পেসিফিক সমষ্টি কামকেইটা মোক লাগে দৰিকা নদীটো যদি এবাৰ নহয় দৰিকা নদীৰ যিটো মথাউৰি 6.2 কিলোমিটাৰ তেতিয়াহ'লে এবাৰ একদম পুৰা শিৱসাগৰলৈকে পানী উঠিব গতিকে প্লিজ এইটো আপুনি কৰি দিব এতিয়া মোৰ দ্বিতীয় সাপ্লিমেণ্টাৰীটো হ'ল যে শিৱসাগৰ সমষ্টি থাউৰা সমষ্টি আৰু আমগুৰি সমষ্টি তাত ব্ৰহ্মপুত্ৰৰ 24.5 কিলোমিটাৰ পুৰা গৰাখহনীয়া হয় একদম সাংঘাতিক ভালনাৰেবল তাৰ কাৰণে আমি সৰু পৰ্চন এটা এবাৰ কাম মন্ত্ৰী মহোদয়ে 5.5 কোটি টকাৰ কাম এটা দিছে সেইটো কাম আৰম্ভ হ'ব টেণ্ডাৰ চলি আছে কিন্তু এই 24.5 কিলোমিটাৰৰ কাৰণে 287.21 কোটি টকাৰ এটা প্ৰজেক্ট বনাই আমি ৱৰ্ল্ড বেংকক ইতিমধ্যে দি থোৱা হৈছে মন্ত্ৰী মহোদয়ে তেতিয়া ঘোষণা কৰি আহিছিলে যে এইটো সেকেন্ড ফেজত আছে মানে হেতু ৱৰ্ল্ড হেৰিয়াৰ পাইপলাইনত আছে কিন্তু এতিয়া কি পৰ্যায়ত আছে সেই প্ৰশ্নটোৰ উত্তৰ লাগাৰ লগতে হল সাপ্লিমেণ্টাৰী এটাই দিব পাৰে একে তো একে যদি একে আনসাৰ দি দিব হৈ যাব 1 মিনিট ছাৰ মানে লগতে এই যদি দৰিকা নদীৰ কথাটো যেটো কৈ আছিল দৰিকা নদীৰ আইআইটিএ ষ্টাডি কৰি আছে বিধানসভাত আমি তিনিবাৰ মই প্ৰশ্ন কৰাৰ পাছত আইআইটিক দিলে এবাৰো কৰকচোন আইআইটিএ এতিয়া ষ্টাডি কৰি আছে আইআইটিৰ ষ্টাডিটো শেষ হোৱাৰ পাছত মই আইআইটিৰ ষ্টাডিটোৰ কামটোত খৰতকীয়াকৈ কৰিবলৈ লাগি আছো শেষ হোৱাৰ পাছত যেটো ৰিকমেন্ডেশন দিয়ে সেইটো পূৰণ কৰিবনে মন্ত্ৰী মহোদয় প্লিজ ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া আজি এটা কথা কৈ পেলালে অখিল গগৈ ডাঙৰীয়া আমি লোন লোৱাটোক ন্যায্যতা দিলে সদায় লোনৰ এগেইনষ্টত তেখেতে কৈ থাকে অসম চৰকাৰে ইমান লোন ল'লে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লোন লৈ এতিয়া বেলেগ কথা নকয় কামটোৰ কথা কওক না বেলেগলৈ নিপিছলে হ'ব কাম কৰিম আজি সদনে যেতিয়া এষ্টাব্লিছ হ'ল তেখেতে ৱৰ্ল্ড বেংকৰ কথা ক'লে এডিবিৰ কথা ক'লে আৰু তেখেতৰ তাত যিকেইটা কাম চলি আছে সেইকেইটা নিদাত টেণ্ডাৰ হৈছে নিদাও লোন এডিবিও লোন ৱৰ্ল্ড বেংকো লোন গতিকে লোনক তেখেতে আজি ন্যায্যতা দিলে গতিকে তেখেতে যিহেতু লোনত বেলেগ কথা বাদ দিছোঁ কামকেইটা ঠিক আছে লোনত ন্যায্যতা লোনক লোন লোৱাটোক তেখেতে ন্যায্যতা প্ৰদান কৰিছে বিতৰ্ক নকৰোঁ প্লিজ গতিকে পৰ্যায়ক্ৰমে গোটেইকেইটা কাম চিৰিয়াছলি কৰিবলৈকে মই চেষ্টা কৰিম অনাৰেবল মেম্বাৰ প্ৰশান্ত ফুকন মাননীয় উপাধ্যক্ষ মহোদয় মই মাননীয় মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যে আইআইটিয়ে ছাৰ্ভে কৰাৰ পাছত মোৰ সমষ্টিত ডিব্ৰুগড় সমষ্টিত বহুত জেগাত খহনীয়া ব্যৱস্থা হৈছিল তাৰ কাৰণে এই পৰ্যায়ত কিবা পইচাৰ ধন আবণ্টন দিয়াৰ ব্যৱস্থা কৰিছে নেকি মন্ত্ৰী মহোদয়ৰ পৰা বিচাৰিছোঁ আৰু এডিবিৰ পৰা যিটো আমাৰ ব্যৱস্থা কৰা হৈছিল সেইখিনিতো কিবা ব্যৱস্থা কৰা হৈছে নেকি মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া ডিব্ৰুগড় টাউনখনত একচুৱেলি মেজৰ থ্ৰেট হৈছে যোৱা 2 বছৰে খুব মেজৰ থ্ৰেট হৈছে আৰু অলপ আহিলে ডিব্ৰুগড় টাউনখনে গৰাখহনীয়াত যোৱাৰ আশংকা আছে গতিকে আমি খুব তৎপৰতাৰে গুৱাহাটী আইআইটিক দিছিলোঁ ষ্টাডি কৰিবলৈ তেখেতলোকে ৰিপৰ্ট দিলে আমি 75 কোটি টকা চেংচন দিছোঁ টেণ্ডাৰ প্ৰক্ৰিয়া চলি আছে হয়তো উপাধ্যক্ষ ডাঙৰীয়া অহা 3 দিন বা 4 দিনৰ ভিতৰত টেণ্ডাৰ ক্লোজ হ'ব আৰু 10 দিনৰ ভিতৰত আমি সেই কামটো আৰম্ভ কৰিবলৈকে যৎপৰোনাস্তি চেষ্টা চলাম থ্যাংক ইউ অনারেবল মেম্বার ওয়াজিদ আলী চৌধুরী সাপ্লিমেন্টারি একদম স্পেসিফিক টাইম কম উপাধ্যক্ষ মহোদয় মাননীয় মন্ত্ৰী মহোদয় হয়তো জানেই যে যোৱা বানপানীত মোৰ সমষ্টি তাত কেইবাখনো গাঁও গৰাখহনীয়াত যা গৈছে আৰু ইতিমধ্যে মই মন্ত্ৰী মহোদয়ক অনুৰোধো জনাইছোঁ লিখিতভাৱে মই এখন দিছোঁ আৰু এটা কমিটি ৱাটাৰ ৰিচোৰ্চৰ ফালৰ পৰা এটা টিম গৈছিল তেওঁলোকে ষ্টাডি কৰি পেলাই আহি ৰিপৰ্টো দিছে গতিকে আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক সুধিব বিচাৰিছোঁ যে এইবাৰ তাত প্ৰটেকশ্যনৰ কিবা কাম হ'ব নেকি অনাৰেবল মিনিষ্টাৰ মাননীয় উপাধ্যক্ষ ডাঙৰীয়া সন্মানীয় সদস্যগৰাকীৰ সমষ্টিত গৰাখহনীয়াৰ যথেষ্ট সমস্যা আছে মই অৱগত গতিকে টাইম টু টাইম তেখেতৰ পৰা আমি এডভাইচ লৈ পুঁজি সাপেক্ষে আমি ধনৰ আবণ্টন দি আহিছোঁ
এইবাৰ নিশ্চয়কৈ দিবলৈকে চেষ্টা চলাম। থ্যাংক ইউ অনারেবল মেম্বার রফিকুল ইসলাম একদম স্পেসিফিক কোয়েশ্চন হল নো ডিবেট হয় মাননীয় অধ্যক্ষ মহোদয় ৱৰ্ল্ড বেংকৰ বেকি মোৰ কাম চলি আছে চলচলীয়া বৰডাঙ্গা গুইলেজা মোৱামাৰী শোৱাপুৰ চৌধুৰী বজাত কাম চলি আছে কিন্তু বহুত শ্ল' চলি আছে কামখিনি বহুত স্পীড কৰাব লাগে 2 মাহ পিছত বাৰিষা হ'ব আৰু এই ফাৰ্ষ্ট ফেজৰে কাউৰজাহি বলাইপাথাৰ আৰু শোৱাপুৰ ব্ৰিজ এপ্ৰোচ আৰু ময়নবুৰীও অতি সোনকালে কাম কৰাব লাগে কাউৰজাহি বলাইপাথাৰ মাননীয় মন্ত্ৰী মহোদয়ক এইখিনি অনুৰোধ কৰিছোঁ শোৱাপুৰ অধ্যক্ষ ডাঙৰীয়া তেখেতে একচুৱেলি যিটো কৈছে হয়তো অলপ কথা তেখেতে বেয়াকৈ কোৱা নাই কিন্তু আংশিক কৈছে এডিবি ৱৰ্ল্ড বেংকৰে কাম কিন্তু ৱৰ্ল্ড বেংকৰ কামত এইকেইটা নাছিলে তেখেতে যিকেইটা নাম কৈছে সেইকেইটা অংশ নাছিলে কিন্তু কাম জাগাটোৰ চিৰিয়াছনেছ চাই খুব বেছি গৰাখহনীয়া হৈছিলে ময়নবুৰী অঞ্চলটো একেবাৰে ধ্বংসৰ গৰাহত পৰিছিলে গতিকে স্পেচিয়েলি আমি ৱৰ্ল্ড বেংকক ৰিকুৱেষ্ট কৰি মই নিজে ৱৰ্ল্ড বেংকৰ অফিচাৰক লগ কৰি ৰিকুৱেষ্ট কৰি 39 কোটি টকা তালৈকে এক্সট্ৰা অনুমোদন আনি কাম আৰম্ভ কৰিছোঁ কাম এসপ্তাহৰ পৰা মই একজেক্টলি নামকেইটাতো আপুনি এনেকৈ ক'লে নাজানো কিন্তু মই আপুনি জানে আৰু মই এটা নাম কিন্তু মই আপোনালোকৰ তেওঁলোকৰ যিটো সমস্যা সেই সমস্যাটোৰ কাৰণে এক্সট্ৰা 39 ক্ৰ'ৰ্ছ দি এই দুটা সমষ্টিৰ কামখিনি পূৰ্ণগতিত চলাই আছোঁ নন্দিতা দাস একদম স্পেচিফিক কোয়েশ্চনটো সোধক মাননীয় উপাধ্যক্ষ মহোদয় গৰাখহনীয়াৰ ক্ষেত্ৰত মই ইতিমধ্যে মন্ত্ৰী মহোদয়ক কেইবাখনো আবেদন কৰিছোঁ মোৰ ব্ৰহ্মপুত্ৰৰ যিটো গৰাখহনীয়া বিশেষকৈ লটৰেডিয়া এনচিআৰ পানীখাইটি এনচিত বহুত দীঘলীয়া এটা গৰাখহনীয়া বহুত দিনৰ পৰা চলি আছে কিছু কাম অলৰেডি SDRFৰ পৰা হৈছে কিন্তু এতিয়া এটা অঞ্চল পানীখাইটি ডাউনষ্ট্ৰীম যিটো অঞ্চল সেইটো খুব থ্ৰেট এটা হৈ আছে তাতে প্ৰায় 500টা পৰিয়াল বসবাস কৰে সেইকাৰণে উপাধ্যক্ষ মহোদয় মই ৰিকুৱেষ্ট কৰিছোঁ যে এইবাৰ যিটো প্ৰায়ৰিটি লিষ্ট বনি আছে ফাৰ্ষ্ট ফেজত যদি এই কামটো হৈ যায় তেতিয়াহ'লে সেই পৰিয়ালকেইটা বা সেই অঞ্চলটো খহনীয়াৰ পৰা ৰক্ষা পৰিব এইটো মন্ত্ৰী মহোদয় কৰিব গোটেই কথাখিনি মই চালি জালি চাই নিশ্চয়কৈ এটা উচিত সিদ্ধান্ত ল'ম থ্যাংক ইউ নেক্সট কোয়েশ্চন নম্বৰ 130 অনাৰেবল মেম্বাৰ ৰূপেশ গোৱালা মাননীয় উপাধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা আছে উপাধ্যক্ষ মহোদয় মাননীয় মন্ত্ৰী মহোদয়ৰ যোগেদি যিটো উত্তৰ পাইছোঁ উত্তৰটো পোৱাৰ পিছত গম পাইছোঁ যে বিভাগৰ যোগেদি পশুপালকসকলৰ কাৰণে কেইবাটাও ভাল ভাল আঁচনি আছে কিন্তু এই আঁচনিবিলাকৰ বিষয়ে পশুপালকসকলে যিমান গম পাব লাগে বা তেওঁলোকৰ মাজত যিমান সজাগতা থাকিব লাগে সেই ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত অকণমান বিসংগতি আছে বুলি মই ভাবোঁ আৰু লগতে কৃষি বিভাগৰ বিভিন্ন ধৰণৰ আঁচনি যেতিয়া কৃষকসকলৰ মাজত বিতৰণ কৰা হয় তেতিয়া বিধায়কসকল বা তেওঁলোকৰ প্ৰতিনিধিসকল তাত জড়িত থাকে কিন্তু পশুপালন বিভাগৰ যোগেদি যেতিয়া পশুপালকসকলৰ মাজত বিভিন্ন ধৰণৰ আঁচনি কথা আহে তেতিয়া আমি যিহেতু জড়িত নহওঁ সেইকাৰণে হয়তো ক'ৰবাত নহয় ক'ৰবাত পশুপালকসকল যিমান বেনিফিটেড হ'ব লাগে নহয় বা তেওঁলোকে যিমান গম পাব লাগে গম নাপায় গতিকে এই কথাটো মই অকণমান মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিলোঁ আৰু এটা কথা মই ছাপ্লিমেণ্টাৰী যিহেতু নুশুধোঁ মই গোটেইখিনি কথা কৈ দিছোঁ কথাখিনি ক'ব নালাগে আপুনি কুৱেশ্যনটো কৰক নাই কুৱেশ্যন সজাগতা সৃষ্টি কৰিব লাগে বুলি মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ আৰু এটা কথা এই ৰাষ্ট্ৰীয় গোকুল অভিযান এই ৰাষ্ট্ৰীয় গোকুল অভিযানৰ যোগেদি কৃত্ৰিম প্ৰজননৰ কাৰণে যিটো সুবিধা আছে তাৰ ছাকচেছ ৰেট বৰ ভাল নহয় ছাকচেছ ৰেট একেবাৰে বেয়া আৰু যেতিয়া গৌমিত্ৰসকল যায় কৃত্ৰিম প্ৰজননৰ কাৰণে তেতিয়া তেওঁলোকে এক্সট্ৰা চাৰ্জ লোৱাও দেখা যায় গতিকে এইবিলাক মই মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিলোঁ আৰু এটা কথা মই মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব খুজিছোঁ সেইটো হ'ল ৰাষ্ট্ৰীয় পশুধন মিছন এই পশুধন মিছনৰ যোগেদি কেইবাটাও আঁচনি আছে তাৰে অন্যতম আঁচনিটো হ'ল ব্ৰইলাৰ কুকুৰা পালন হ'ব ব্ৰইলাৰ কুকুৰা পালনৰ ক্ষেত্ৰত যিসকল আমাৰ পশুপালক তেওঁলোকে যথেষ্ট অসুবিধা পায় কাৰণ বাহিৰৰ পৰা বিশেষকৈ পশ্চিমবংগৰ পৰা বহু মানে ইয়াত আহে আপুনি কুৱেশ্যনটো কৰক মোক তাৰ মাজতে কুৱেশ্যন আছে মন্ত্ৰী মহোদয় বুজি পাইছে নিশ্চয় ব্ৰইলাৰ কুকুৰা আহে সেই ব্ৰইলাৰ কুকুৰাবিলাক অহাৰ পিছত থলুৱা খেতিয়কসকল যথেষ্ট মানে ক্ষতিগ্ৰস্ত হয় গতিকে এই ক্ষেত্ৰত কেনেদৰে ব্যৱস্থা ল'ব মাননীয় মন্ত্ৰী মহোদয় অকণমান অৱগত কৰিব লাগে মাননীয় উপাধ্যক্ষ মহোদয় এনিমেল হাজবেণ্ডেৰী আৰু ভেটেনেৰী ডেয়াৰী ছেক্টৰটো প্ৰচুৰ সম্ভাৱনা থকা এটা ছেক্টৰ কিন্তু দুৰ্ভাগ্যৰ বিষয় যে পূৰ্বতে এই প্ৰচুৰ সম্ভাৱনা থকা এই বিভাগটো গতিশীল কৰিবৰ কাৰণে
মাংস মাছ গাখীৰ কণী উৎপাদনত আমি স্বনিৰ্ভৰশীল হ'ব পৰাকৈ কোনো পৰিকল্পনা নোলোৱাৰ কাৰণে আচলতে আজি আমি বহুত চাফাৰ কৰিবলগীয়া হৈছে কিন্তু আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত বহুতখিনি নতুন ইতিমধ্যে পৰিকল্পনা কৰিছে কাৰণ ৰাজ্যখনৰ ঘৰুৱা আয়ৰ প্ৰায় 21% এগ্ৰি আৰু এলাইড ছেক্টৰৰ পৰা আহে শেহতীয়াকৈ মাননীয় মুখ্যমন্ত্ৰীৰ যি স্বনিয়োজন আঁচনি এই স্বনিয়োজন আঁচনিত আমি দেখিছোঁ যে বেছিভাগ আবেদনকাৰীয়েই এনিমেল হাজবেণ্ডেৰী ভেটেৰিনেৰী ডেয়াৰী ছেক্টৰটোৰ লগত জড়িত হ'ব বিচাৰিছে আৰু তাৰ বাবে যিখিনি টেকনিকেল ছাপোৰ্ট লাগে গভৰ্ণমেণ্টে দিব আৰু ইয়াৰ উপৰিও মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ ৰাজ্যখনত গাখীৰ উৎপাদন কম দেশৰ ভিতৰতে ভাৰতবৰ্ষ সৰ্বাধিক গাখীৰ উৎপাদন কৰা দেশ আমাৰ ইয়াত এটা নেশ্যনেল তেনেধৰণৰ প্ৰগ্ৰেম হৈছিল আমি খুব ভাল ধৰণে আমি কৰিছোঁ এতিয়া আমাৰ ৰাজ্যখনত গাখীৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে এটা ব্যৱস্থা গ্ৰহণ কৰিছিল নেশ্যনেল ডেয়াৰী ডেভেলপমেণ্টৰ বৰ্ডৰ লগত বুজাবুজি কৰি 50% তেওঁলোকে ফাইনেন্সিয়েল ছাপোৰ্ট দিব টেকনিকেল ছাপোৰ্ট দিব আৰু বাকী অসম চৰকাৰে দিব আৰু আমাৰ লক্ষ্য হৈছে আমাৰ ৰাজ্যখনত যি 29-30 লাখ দৈনন্দিন গাখীৰ উৎপাদন হয় আৰু এডিশ্যনেল যাতে আমি 3 লাখ বৃদ্ধি কৰিব পাৰোঁ 7 বছৰত সেই 3 লাখ বৃদ্ধি কৰিব পৰাটো সম্ভৱ হ'ব আৰু তাৰ কাৰণে আজি মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে এয়াৰ কথা কৈছে গোপাল মিত্ৰসকলে ভালকৈ ছাৰ্ভিচ নিদিয়ে গতিকে এই ক্ষেত্ৰত আমিও চকু দিছোঁ আমি তেনে অভিযোগ পাইছোঁ আৰু যিবিলাক ঠাইত তেনেকুৱা হৈছে গোপাল মিত্ৰই গণ্ডগোল কৰিছে আমি তেওঁলোকক কামৰ পৰা অব্যাহতি দিবৰ কাৰণে কৈছোঁ আৰ্টিফিচিয়েল ইনচেমিনেশ্যন কৰা হৈছে ৰাজ্যখনৰ বিভিন্ন ঠাইত আৰু বিশেষভাৱে ছেক্স শ্বৰ্টেজ চিমেণ্টৰ জৰিয়তে যাতে মাইকী পোৱালিহে আমাৰ গাইবিলাকে জন্ম দিয়ে সেইটো ব্যাপক ৰূপত আমি আগবঢ়াই নিবৰ কাৰণে সেই আঁচনিটো আমি চেষ্টা কৰিছোঁ উপাধ্যক্ষ ডাঙৰীয়া এইবিলাক আঁচনিটো আছেই কথাবিলাক কৈ আছে হয় ডিপাৰ্টমেণ্টটো একদম মৰু অৱস্থা মাননীয় উপাধ্যক্ষ মহোদয় কাম নাইকিয়া মাননীয় উপাধ্যক্ষ মহোদয় অখিল গগৈ নিজকে কি কৰিব সদায় ডিষ্টাৰ্ব দিয়ে কিয় একেবাৰে কাম নাইকিয়া মাননীয় উপাধ্যক্ষ মহোদয় মাননীয় উপাধ্যক্ষ ডিপাৰ্টমেণ্টটো মাৰি পেলালে মাননীয় উপাধ্যক্ষ ডিপাৰ্টমেণ্টটো মাৰি পেলালে কামটো বিষাই গৈছে একদম ডিপাৰ্টমেণ্টটো মোটামুটি মৰি গ'ল মাননীয় উপাধ্যক্ষ মহোদয় ইয়াত মৰা মানুহে কথা কোৱা নিচিনা লাগিছে এনেধৰণৰ কথা ক'লে মানুহে মৰা মানুহে কথা কোৱা নিচিনা লাগে গতিকে মই এটাই কথা কৈছোঁ যিখিনি আমি কৰিছোঁ সেইখিনি কথা সদনৰ মজিয়াত কৰিছোঁ আগৰ চৰকাৰৰ দিনত কাম নহ'ল যিবিলাকে কৃষকৰ নামত ডাঙৰ কথা কয় সেইবিলাকে সেই সময়ছোৱাত এইবিলাক দেখা নাপায় বিভিন্ন কাৰণত দেখা নাপায় তাৰ যথেষ্ট কাৰণো আছে যাই কি নহওক আজি সুবিধা পাইছে মাতিছে কিন্তু আমাৰ চৰকাৰ মৰা মানুহৰ কথা সদনত থাকিব পাৰে নে নোৱাৰে প্লিজ একদম ব্ৰিফ ছাৰ সেইটো আনপাৰ্লিয়ামেণ্টাৰী ৱৰ্ড নহয় জানো পশুপালন ডিপাৰ্টমেণ্টটো মাৰি পেলালে পশুপালন উপাধ্যক্ষ ডাঙৰীয়া গোমিত্ৰসকলে কৃত্ৰিম প্ৰজনন বন্ধাকৰণ টীকাকৰণ কাণফুলি পিণ্ডন এই কামবোৰ কৰে কিন্তু বিভাগৰ ফালৰ পৰা তেখেতসকলক কোনো ধৰণৰ মাননি দিয়া নহয় ইতিমধ্যে তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে বিভাগীয় মন্ত্ৰী ডাঙৰীয়াকো দাবী জনাইছে গতিকে এই মৈত্ৰীসকলক গোমিত্ৰসকলৰ কাৰণে বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিব তেওঁলোকৰ দাবী কেতিয়া পূৰণ কৰিব তাৰ বিষয়ে মাননীয় মন্ত্ৰী ডাঙৰীয়াই আপোনাৰ জৰিয়তে জনাব লাগে মাননীয় উপাধ্যক্ষ মহোদয় হয় মই এই কথা মই আগতো কৈছোঁ যে বিভাগটো গতিশীল নাছিল মেন পাৱাৰ শ্বৰ্টেজ আছিল কাম কৰাৰ মানুহবিলাকৰ মানে যিটো উইল লাগে সেইটো নাছিল প্ৰমোশ্যন হোৱা নাই মেন পাৱাৰ শ্বৰ্টেজ কিন্তু আমি সেইটো গতিশীল কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে যথেষ্ট এইবাৰ আমাৰ বাজেট অধিৱেশনৰ আগত যি আলোচনা মাননীয় বিত্তমন্ত্ৰীৰ উপস্থিতিত হৈছিল তেখেতে কৈছে যে আমাৰ কণী আমি কিয় আমাৰ ইয়াতে আমি ছাফিচিয়েণ্ট কণী আমি উৎপাদন কৰিব নোৱাৰোঁ আমি কণী মাংস উৎপাদনৰ কাৰণে যাৱতীয় আমি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে এইবাৰ যথেষ্টখিনি ছাপোৰ্ট দিয়াৰ কথা ফাইনেন্সিয়েল ছাপোৰ্ট দিয়াৰ কথা কৈছে নাজিৰাত এটা পৰ্ক প্ৰচেছিং প্লাণ্ট এটা হৈ আছে ৰেডি হৈ গৈছে য'ত দৈনন্দিন প্ৰচেছিঙৰ কাৰণে 400 গাহৰিৰ প্ৰয়োজন হ'ব এতিয়া 400 গাহৰিৰ প্ৰয়োজন হোৱাৰ লগে লগে ইয়াত দৈনন্দিন 400 গাহৰি আমি তাত ছাপ্লাই কৰিব নোৱাৰিম কাৰণ ইয়াত যিমান কনজামশ্যন হয় কনজামশ্যনৰ 35% ইয়াত প্ৰডাকশ্যন হয় আৰু বাহিৰৰ পৰা যেতিয়া আমি আনিম তেতিয়া ইয়াত এনে কিছুমান মানুহ ইয়াত চিঞৰ বাখৰ লগোৱা মানুহখিনিয়ে ক'ব যে বাহিৰৰ পৰা গাহৰি আনিবৰ কাৰণে এই ইণ্ডাষ্ট্ৰিটো ইয়াত খুলিছে
গতিকে সেইখিনি আমি ইয়াতে কি ধৰণে প্ৰডাকশ্যন বঢ়াব পাৰোঁ তাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছোঁ প্ৰশ্নটো ইছলাম এটা একদম উপাধ্যক্ষ মহোদয় মাননীয় উপাধ্যক্ষ মহোদয় সন্মানীয় সদস্যগৰাকীক মই ধন্যবাদ জনাইছোঁ আপোনাৰ লগত মই আলোচনা কৰিম আপুনি যিটো কথা চেষ্টা কৰিম আমিনুল ইছলাম মাননীয় উপাধ্যক্ষ মহোদয় কোৱেশ্যনটো ৰেকৰ্ড কৰক আনসাৰ নিশ্চয় জানে যে ভাৰত বাংলাদেশ সীমান্তেদি যথেষ্টখিনি গৰু আৰু ম'হ বাংলাদেশত যায় আৰু এইখিনি সম্পৰ্কে আমি দেখিছোঁ যে আমাৰ ডিষ্ট্ৰিক্টত আজিৰ দিনতো 1200 ম'হ আৰু কেইবাশ গৰু আমি গৌশালা নামত থৈ দিছোঁ ইয়াৰ আগত ধ্যান ফাউণ্ডেশ্যনত দিয়া হৈছিল কেইবাশ গৰু মৰি গ'ল এতিয়া আমি প্ৰায় 1200 গৰু আৰু কেইবাশ গৰু থৈ দিছোঁ এতিয়া কথাটো হ'ল এই গৰুখিনি গৌশালাই কিহৰ কাৰণে পুহিব পইচা নিদিয়ে কেনেকৈ পুহিব ডেথ ৰেটটো ইমান বাঢ়িছে এইখিনি গৰু বা মহক আমি হাল বোৱাৰ কাৰণে বা আমাৰ গাড়ী টনাৰ কাৰণে বিক্ৰী কৰি আমি ষ্টেটে ৰেভিনিউ আনিব পাৰোঁ নেকি কিমান দিন এই গৰুখিনিক বহাই এই সম্পৰ্কে আনচাৰ দিব স্যার পয়েন্ট অফ অর্ডার এটা আছে স্যার পয়েন্ট অফ অর্ডার এটা আছে স্যার অধ্যক্ষ ডাঙৰীয়া উপাধ্যক্ষ ডাঙৰীয়া আজি আলি আই লৃগাং ভূমিপুত্ৰ মুছলিমসকলৰ আজি প্ৰধান উৎসৱ আমি এই আলি আই লৃগাং ভূমিপুত্ৰ মিচিংসকলৰ এই আলি আই লৃগাং উৎসৱটো আমি ৰাজ্যিক বন্ধৰ দিন হিচাপে ঘোষণা কৰিব পাৰোঁ নেকি ইয়াত বিধানসভাত আমি সৰ্বসন্মত এটা প্ৰস্তাৱ ল'ব পাৰোঁ নেকি ইট কেনট বি এ পইণ্ট অফ অৰ্ডাৰ প্লিজ সিট ডাউন এটা সৰ্বসন্মত আমি প্ৰস্তাৱ ল'ব পাৰোঁ নেকি যে আলি আই লৃগাঙক ৰাজ্যিক বন্ধৰ দিন ঘোষণা কৰিব লাগে মাননীয় সদস্য এতিয়া আমাৰ বাজেট ডিবেটত মৃণাল শইকীয়া ডাঙৰীয়া মাননীয় উপাধ্যক্ষ মহোদয় এই বাজেট ডিছকাশ্যনত ভাগ ল'বলৈ দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ যিহেতু ৱেলফেয়াৰ ষ্টেট সেইকাৰণে প্ৰতিখন বাজেটত প্ৰতি বছৰে যোন দলেই শাসনত নাথাকক কিয় এই বাজেটখনৰ জৰিয়তে জনসাধাৰণৰ আশা আকাংক্ষাক পূৰণ কৰিবলৈ চেষ্টা কৰে আৰু পৰম্পৰাগতভাৱে শাসক পক্ষই ইয়াক সমৰ্থন কৰে আৰু বিৰোধীয়ে ইয়াক বিৰোধিতা কৰে কিন্তু কেতিয়াবা উপাধ্যক্ষ মহোদয় এই পৰম্পৰাৰ বাহিৰত গৈ আমি কিছুমান বিষয়বস্তুক আমি সকলোৱে সমৰ্থন কৰিব লাগে এই বাজেটখনত সন্নিৱিষ্ট দুটা বিষয়বস্তুৱে এই বাজেটখনক বহু উচ্চতালৈ ইয়াৰ ডিগনিটিক ইয়াৰ ষ্টেটাছক বহু ওপৰলৈ লৈ গৈছে আৰু এই বিষয়বস্তুকেইটা হৈছে অধ্যক্ষ মহোদয় প্ৰত্যক্ষভাৱে জনসাধাৰণৰ লগত জড়িত নহয় কিন্তু আমি য'ত বাস কৰোঁ পৃথিৱীখনৰ আয়ুসৰ লগত ই জড়িত এই বাজেটখনত সন্নিৱিষ্ট আছে এইবাৰ ৱেটলেণ্ডছ আৰু অমৃত বৃক্ষ আন্দোলন ৱেটলেণ্ডছ বুলিলে আমি যিসমূহ এৰিয়া যিসমূহ মাটি গোটেই বছৰটো পানীৰে কভাৰ হৈ থাকে সেইখিনিকে আমি ৱেটলেণ্ডছ বুলি কওঁ দ'জ এৰিয়াছ হুৱেৰ দ্য ছইল ইজ কভাৰ্ড উইথ ৱাটাৰ থ্ৰু আউট দ্য ইয়াৰ সেই সৰু পুখুৰী এটাও হ'ব পাৰে বিল এখনো হ'ব পাৰে ডাঙৰ হ্ৰদ এটাও হ'ব পাৰে আমাৰ পুৰণি দিনত গাঁওবিলাকত এটা পৰম্পৰা আছিল বা ধৰ্মীয় বিশ্বাস এটা আছিল যে বাৰীখনত থকা এটা পুখুৰী যদি কিবা কাৰণত ঘৰ বনাবলৈ বা কিবা এটা ব্যৱহাৰৰ কাৰণে পুতিবলগীয়া হয় তেনেহ'লে বুঢ়া বুঢ়ীসকলে কৈছিলে যে খাল এটা হ'লেও পাছফালে খান্দি দিব লাগে খান্দি থ'ব লাগে আৰু সেইটো আজিও বহুতে মানি আহিছে কিহৰ কাৰণে এই ৱেটলেণ্ডছবিলাক বহু জৈৱ বৈচিত্ৰ্যৰ কাৰণে বহু গছ গছনিৰ প্ৰজাতিৰ বাবে আচলতে হোম এটা গৃহ তাত বাস কৰে যিটো আমাৰ প্ৰকৃতিৰ কাৰণে আমাৰ ক্লাইমেট চেঞ্জৰ কাৰণে অতিকে প্ৰয়োজন আমাৰ জলাশয়সমূহ হৈছে ৱেটলেণ্ডছবিলাক হৈছে আমাৰ বায়'ডাইভাৰ্চিটিৰ প্ৰধান ঘৰ হাজাৰ হাজাৰ বায়'ডাইভাৰ্চিটিত এই ৱেটলেণ্ডছবিলাকে ৰক্ষা কৰি আহিছে আৰু এই ৱেটলেণ্ডছবিলাকৰ আৰু কি আছে যে এই প্ৰদূষিত পানীসমূহ যেতিয়া ৱেটলেণ্ডছত পৰেগৈ ই চাফ হৈ যায় আৰু বানপানীৰ সময়ত এই ৱেটলেণ্ডছবিলাকে বানপানীৰ যিটো উগ্ৰতা সেই উগ্ৰতাক হ্ৰাস কৰিবলৈ ই সদায় আমাক সহায় কৰি আহে আৰু যিটো আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ লেভেল আমি 5 বছৰৰ আগতে যদি যিটো জাগাত পানী খান্দো
মানে এটা পানীৰ কাৰণে আমি খনন কাৰ্য কৰোঁ তাত 5 বছৰ আগতে যিমান ফুটত পানী পাইছিলোঁ আজি কিন্তু তাতকৈ বেছি আমি তললৈ যাব লাগে কিয়নো গ্ৰাউণ্ড ৱাটাৰ পানীটো দিনে দিনে তললৈ গৈ আছে শুকাই গৈ আছে আমি টয়লেটত যাওঁ পেচাব কৰোঁ চুইচ টিপি দিওঁ 3-4 লিটাৰ পানী গুচি যায় পেচাব কৰোঁ 100 গ্ৰাম কিন্তু আমি ভাবোঁ যে এই পানী ওপৰৰ টেংকিৰ পৰা আহিছে কিন্তু এই পানীটো ভূখণ্ডৰ পৰা আহিহে ওপৰলৈ গৈছে আৰু সেই পানীৰ লেয়াৰটো দিনক দিনে কমি গৈছে আৰু পৃথিৱীৰ বহু জেগাত এতিয়া এনেকুৱা হয় যে লেট্ৰিনৰ পানীও আকৌ ৰিচাইকুল হৈ পেলাই আকৌ ব্যৱহাৰ কৰিবলগীয়া হৈছে এই জলাশয়সমূহে এইবিলাকত সদায় আমাক সমৰ্থন কৰি আহিছে আমাক সহায় কৰি আহিছে এই গোটেই যিটো আমাৰ পৰিৱেশ তন্ত্ৰ ইক'চিষ্টেম এই ইক'চিষ্টেমত আটাইতকৈ গুৰুত্বপূৰ্ণ ছাবজেক্টেই হৈছে জলাশয় আৰু এইবাৰ এই বাজেটত এই জলাশয়ৰ কথা উল্লেখ কৰা হৈছে আৰু ইউনাইটেড নেশ্যনছে জলাশয়ৰ বিষয়ে কি কৈছে শুনক United Nations Millennium Ecosystem Assessment and Ramsar Convention describe wetlands as a whole to be of biosphere significance and societal importance into the water storage during flood. মই উল্লেখ কৰিছোঁ যে ফ্লাডৰ সময়টি আমাক বহুতো সহায় কৰি আহিছে গ্ৰাউণ্ড ৱাটাৰ ৰিপ্লেনিছমেণ্ট shoreline stabilization and storm protection. আটাইতকৈ বিপদজনক কথাটো কি হৈ আহিছে ৱেটলেণ্ডছৰ ক্ষেত্ৰত 1970 চনৰ পৰা ফ্ৰম 1970 অনৱাৰ্ডছ পৃথিৱীৰ 35% ৱেটলেণ্ডছ বিলুপ্ত হৈছে we have lost 35% of wetlands after 1970 এইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয় আৰু চিন্তনীয় বিষয় পৃথিৱীখনৰ কাৰণে কাৰণ পৃথিৱীখন থাকিলে আমি মানুহ থাকিম মানুহ থাকিলে এই সমস্যাবিলাক থাকিব কাৰণ মই সদায় বিধানসভাত দেখি আহিছোঁ যে আমি ৰেচন কাৰ্ডৰ কথা পাতোঁ অসুখ বিসুখৰ কথা পাতোঁ কিন্তু আচল যিটো কাৰণে আমি জীয়াই আছোঁ যে পৃথিৱীৰ স্বাস্থ্য পৃথিৱীৰ আয়ুস সেইটো আটাইতকৈ ডাঙৰ কথা মই মাননীয় বিত্তমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এইবাৰ বাজেটত অসমৰ 271টা জলাশয় চিনাক্ত কৰা হৈছে কোনোবা হয়তো মৃত হৈছে কোনোবাটো আছে কিন্তু তাক আমি উন্নতকৰণৰ প্ৰয়োজন আছে আমি সেই ব্যৱস্থাটো এইবাৰ বাজেটত প্ৰকাশ পাইছে আৰু তাৰ কাৰণে চৰকাৰে 200 কোটি টকা ধাৰ্য কৰিছে যোৱাকালি আমাৰ অনাৰেবল মেম্বাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই কৈছিল যে বানপানীৰ কাৰণে কেৱল 200 কোটি টকা দিছে সেইটো নহয় তাত উল্লেখ আছে বাজেটত যে যিখিনি বানপানীৰ কাৰণে বেলেগ কৰিবলগীয়া কাম যিধৰণে আমাৰ অখিল গগৈ ডাঙৰীয়াৰ প্ৰশ্নৰ উত্তৰত পীযুষ হাজৰিকা ডাঙৰীয়াই ক'লে যে বানপানীৰ কাৰণে শিৱসাগৰ ডিষ্ট্ৰিক্টত কি কৰিছে সেইখিনি গতানুগতিক কামখিনি থাকিবই কাৰণ আমি বানপানী বুলিলে এটাই কথাই ভাবোঁ যে মাথাউৰি নিৰ্মাণ কিন্তু চাইণ্টিফিকেলি কিন্তু সেই মাথাউৰি নিৰ্মাণে যে অকল বানপানী সমাপ্ত কৰিব পাৰে সেইটো কোনোদিন প্ৰুফ হোৱা নাই বৰং এই পানীখিনিক বিশৃংখলতা দিয়া হৈছে আৰু নতুন নতুন অঞ্চললৈ এই বানপানীক বিয়পোৱাত সহায় কৰি আহিছে ইয়াক সহায় কৰিব এই 200 কোটি টকা আমাৰ তালুকদাৰ ডাঙৰীয়া মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া যিটো কৈছিল এই 200 কোটি টকা কেৱল ৱেটলেণ্ডছৰ ডেভেলপমেণ্টৰ কাৰণে দিয়া হৈছে তাক ৰেষ্টৰেশ্যন বা তাক পানীটো সোমাবৰ কাৰণে সেই 200 কোটি টকা কেৱল ৱেটলেণ্ডছৰ কাৰণে দিছে বানপানী কণ্ট্ৰলৰ কাৰণে দিয়া নাই কিন্তু ৱেটলেণ্ডছেও বানপানী কণ্ট্ৰল কৰিব সেই কথাটো ইয়াত মেনশ্যন আছে আমাৰ দীপৰ বিল আছে আমাৰ মাননীয় সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা তেখেতৰ দীপৰ বিলৰ লগত একাত্ম কিন্তু দীপৰ বিল বুলিলে আমি কেৱল কি ভাবোঁ যে এটা পৰ্যটন ক্ষেত্ৰ কিন্তু ইট ইজ এ চ'ৰ্চ অফ ৰিচ বায়'ডাইভাৰ্চিটি আৰু এটা চ'ৰ্চ অফ ৱাটাৰ তাত এটা ৱাটাৰটো য'ত ষ্ট'ৰেজ হয় আমাৰ মাননীয় আমাৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই দীপৰ বিলৰ ক্ষেত্ৰত প্ৰত্যেকখন বিধানসভাতে বিভিন্ন কথা উত্থাপন কৰিছে কিন্তু আজিলৈকে তেখেতৰ মুখত এটা কথা শুনা নাই মই আজি তেখেতক অনুৰোধ জনাম যাতে এই দীপৰ বিলখন যে আমি প্ৰদূষিত কৰোঁ দোকান পোহাৰ যিমান আছে তাৰ যিমান মানুহে চিপছ খালে বটল খালে চব দীপৰ বিলত পেলাই থৈ আহে যিমান পিকনিকাৰ্ছ যায় সকলোৱে দীপৰ বিলৰ পলিউশ্যনৰ কাৰণে কণ্ট্ৰিবিউট কৰি থৈ আহে ভৱিষ্যতে যাতে তেখেতৰ যিহেতু সমষ্টিতে পৰিছে এই ক্ষেত্ৰত যাতে তেখেতে অলপ ধ্যান দি পেলাই এই ক্ষেত্ৰত অলপ কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰে অন্য হাতেদি
মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ বাজেটত আৰু এটা কথা হৈছে, এইবাৰ সন্নিৱিষ্ট হৈছে অমৃত বৃক্ষ আন্দোলন, যিটো যোৱা বছৰ 1,20,00,000 গছপুলি ইয়াৰ এই অমৃত বৃক্ষ আন্দোলনৰ যোগেদি ৰোপণ কৰা হৈছিল। কালি অনাৰেবল আমাৰ MLA ভৰত নৰহ ডাঙৰীয়াই কৈছে, আই ৱাজ শ্বকড টু হিয়াৰ হিজ ষ্টেটমেণ্ট। তেখেতে কৈছে যে অসমত ঢেৰ গছ গছনি আৰু গছপুলি ৰোৱাৰ নামত ইমান টকা দিয়াৰ প্ৰয়োজন ক'ত? আজি যিটো সময়ত সৰু সৰু ল'ৰা ছোৱালীয়েও জানে যে আমাক গছপুলি ৰুব লাগে, সৰু সৰু ল'ৰা ছোৱালীয়ে গছপুলি লৈ পেলাই ওলাই আহে ৰুবৰ কাৰণে, সেই সময়ত যদি ইমান ছিনিয়ৰ এজন সদস্যই আমাৰ এই পবিত্ৰ সদনত কয় যে গছপুলি আমাক অসমত কেলে, অসমত গছ বহুত আছে, তেনেহ'লে এটা ৰং মেছেজ পাব্লিকৰ মাজলৈ ওলাই যায়। এই অমৃত বৃক্ষ আন্দোলনত 48 লাখ পিপুল, 48 লাখ মানুহে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিছিল। কিমান এটা ডাঙৰ মুভমেণ্ট, তাকো অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিলে বহুত দিগদাৰ এপছত, আমি এইটো কেতিয়াবা সমস্যা অনুভৱ কৰোঁ। কিন্তু 48 লাখ পিপুল আৰ মটিভেটেড টু প্লেণ্ট ট্ৰিজ। এই 48 লাখ মানুহ সদায় থাকিব আমাৰ লগত, আৰু তেওঁলোকে সদায় মটিভেট হৈ পেলাই এই গছপুলি ৰোপণ কৰাত তেওঁলোকে আগবাঢ়ি আহিব। আৰু মই এটা ডাটা দিওঁ, যে গছপুলি আমাৰ 2023 চনৰ এক প্ৰতিবেদন মতে 2015 চনৰ পৰা 2020 চনৰ ভিতৰত এই 5 বছৰত ভাৰতে 6,06,840 হেক্টৰ ফৰেষ্ট কভাৰ হেৰুৱাইছে, তাৰমানে বনভূমি হেৰুৱাইছে মাত্ৰ 5 বছৰত। আৰু অসমত যোৱা 20 বছৰত অসমে 2,690 হেক্টৰ ফৰেষ্ট কভাৰ হেৰুৱাইছে। সেইটো কিমান এটা চিন্তিত কথা। তাৰ পাছত যদি কোনোবাই কয় যে আমাক অসমত গছপুলি নালাগে, গছপুলিৰ প্ৰয়োজন নাই, তাতকৈ আৰু ডাঙৰ ষ্টেটমেণ্ট একো হ'ব নোৱাৰে। দেট ইজ এ মষ্ট ব্লাইণ্ড ষ্টেটমেণ্ট অফ দিছ এছেম্বলি। সেইকাৰণে এই সকলোবিলাক মিলি আমি দেখিছোঁ যে এই বাজেটখনে এইবাৰ এটা ইণ্টাৰনেশ্যনেল লেভেললৈ গুচি গৈছে, যিটো ইউনাইটেড নেশ্যনছে চিন্তা কৰিছে ৱেটলেণ্ডছৰ কথা, যিটো প্ৰত্যেকজন মানুহে আজি গছপুলি ৰোপণৰ কথা চিন্তা কৰে, সেইখন এইবাৰ এই বাজেটত প্ৰতিফলিত হৈছে। সেইকাৰণে মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়া, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, কিয়নো অমৃত বৃক্ষ আন্দোলনটো দেট ইজ এ ব্ৰেইন চাইল্ড অফ আৱাৰ অনাৰেবল চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁলোকক মই ধন্যবাদ দি আজি মোৰ বাজেট ভাষণ সামৰিছোঁ। ধন্যবাদ। থেংক ইউ। নেক্সট অনাৰেবল মেম্বাৰ আশৰাফুল হুছেইন, আপোনাৰ সময় দলে দিছে 10 মিনিট, গতিকে আপুনি তাতে শেষ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, এইবাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে যি বাজেট সদনত উত্থাপন কৰিছে, এই বাজেট আমি যদি খুব চমুকৈ কওঁ, এটি শুকান বাজেট হিচাপে আমাৰ দৃষ্টিগোচৰ হৈছে। মহোদয়, এই বাজেটত আমি বিশেষ কোনো ডাঙৰ ঘোষণাও দেখা নাই। একেটা সময়তে পূৰ্বৰ ধাৰাকে অব্যাহত ৰাখি যি হিতাধিকাৰী সৃষ্টিৰ ধাৰা, সেই ধাৰাক অব্যাহত ৰাখিছে। মহোদয়, এই বাজেটৰ বিত্তীয় দিশসমূহ যদি আমি অকণমান আলোচনা কৰোঁ, দেখা গৈছিল যে 2023-24 বৰ্ষত এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্টত দেখুৱাইছিল যে ধাৰৰ টকা ঘূৰাই দিব লাগিব, অৰ্থাৎ প্ৰিন্সিপাল পেমেণ্টত 4,000 কোটি টকা। কিন্তু মূৰকত গৈ আমি দেখিলোঁ যে ধাৰৰ টকা ঘূৰাই দিয়া হৈছে 19,000 কোটি টকা। এই ব্যৱধানটো অত্যাধিক হোৱাটো আমি লক্ষ্য কৰিছোঁ। একেটা সময়তে এইবাৰ 2024-25 চনত ডেপ্থ ৰিপেমেণ্ট ৰিটাৰ্ণত কোৱা হৈছে যে 7,000 কোটি টকা ঘূৰাই দিয়া হ'ব। এই 7,000 কোটিটো যদি 5 গুণ বাঢ়ি যায় যোৱাবাৰৰ তুলনাত, তেনেহ'লে 35,000 কোটি টকা হ'ব। মই আশা কৰিম যে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে তেওঁৰ বক্তব্যত এইষাৰ কথাৰ এটি স্পষ্টীকৰণ দাঙি ধৰিব। মহোদয়, 2022 আৰু 23 চনত ফিস্কেল ডেফিচিটৰ এলাউড লিমিট আছিল 4%, কিন্তু একচুৱেলত গৈ এই লিমিট ক্ৰছ কৰি ফিস্কেল ডেফিচিট আহিল 6.1%, যিটো আমাৰ কাৰণে এটি উদ্বেগৰ বিষয়। মহোদয়, আমি আমাৰ অসমৰ বাজেট আমি কেইবা বছৰৰ পৰা আনৰিয়েলিষ্টিক কিছুমান ফিগাৰ সদায় দেখা পাওঁ, যি ফিগাৰটোৱে এইটোকে সূচায় যে এই বাজেটৰ স্বাস্থ্য ভাল নহয়।
মূলত এই আনৰিয়েলিষ্টিক হোৱাৰ যি সাপ্লিমেণ্টাৰী ডিমাণ্ড আহে এইটো এটা অন্যতম কাৰণ হ'ব লাগে সাপ্লিমেণ্টাৰী ডিমাণ্ডৰ সময়ত দেখা যায় যে বহু বিভাগে পইচা খৰচ কৰিব নোৱাৰে বা তেওঁলোকক ছেভিংছ কৰাৰ কাৰণে কোৱা হয় কিন্তু তেওঁলোকে ফাইনেলি গৈ সেইখিনি ছেভিংছ কৰি কৰি আনি যেতিয়া অন্য ডিপাৰ্টমেণ্টত সেই পইচাখিনি এডজাষ্ট কৰা হয় সেই পইচাখিনি তাৰ পৰা মাইনাছ নকৰি এইফালে কেৱল প্লাছ কৰি যোৱাৰ ফলত এই অংকটো অকণমান ডাঙৰ দেখা যায় যদি আপুনি চাই এইবাৰৰ যি MTFP ডকুমেণ্টছ আছে অৰ্থাৎ মিডিয়াম টাৰ্ম ফিস্কেল পলিচি ডকুমেণ্টছ আছে তাৰ 27 নম্বৰ পৃষ্ঠাত কৈছে যে FRBM আইনে আমাক পাৰ্মিট কৰাৰ ভিতৰত আমি ঋণ লৈছোঁ কিন্তু আমাৰ যি গ্ৰোথ অফ আউটষ্টেণ্ডিং ডেপ্থ সেইটোৰ তুলনাত GSDPৰ গ্ৰোথ ৰেট অনেক কম যদি আমি ঋণ লৈছিলোঁ তেনেহ'লে আমাৰ GSDPও তেনেকুৱাকৈ বাঢ়িব লাগিছিল আমাৰ আউটষ্টেণ্ডিং ডেপ্থ বাঢ়িছে কিন্তু আমাৰ GSDPৰ গ্ৰোথ ৰেটটো কম হৈ আছে গতিকে মহোদয় এইখিনি আমি ওপৰে ওপৰে এই বিষয়খিনিৰ পৰা ক'লোঁ যে বিত্তীয় দিশসমূহত এই ধৰণৰ আমাৰ চকুত ধৰা ধৰণৰ আমি কম জ্ঞান বুদ্ধিৰে যিখিনি বুজি পাওঁ তাৰ ভিতৰত এইখিনি আমাৰ চকুত ভাহি উঠিছে মহোদয় বাজেটত অনেক কথাই কোৱা হয় যোৱাবেলিৰ বাজেটতো কোৱা হৈছিল তাৰ আগতো কোৱা হৈছিল 3-4টা বাজেট এই সদনত অহাৰ পিছত পালোঁ কিন্তু কেৱল মই মোৰ চেঙা সমষ্টিৰে উদাহৰণ দি কম যে যিবিলাক কথা বাজেটত কোৱা হৈছিল কিন্তু বাস্তৱত কেতিয়াও ৰূপায়িত নহ'ল কোৱা হৈছিল যোৱাবেলিৰ আগৰবেলি বাজেটত যে চেঙা সমষ্টিৰ বহৰীত এখন ক্ষুদ্ৰ জাহাজঘাট কৰা হ'ব আৰু সেইটো কেৱল ভাষণতে সীমাবদ্ধ থাকি গ'ল কেতিয়াও তাৰ বাস্তৱ ৰূপ আমি দেখিবলৈ নাপালোঁ আৰু মোটামুটিভাৱে তাতে মোটামুটি 70-80 কোটি টকা বা 100 কোটি টকাৰ ওপৰত সেই কামখিনি আহিলেহেঁতেন কিন্তু কেৱল বাজেটৰ ভাষণতে ফুলজাৰি মাৰি যেতিয়া কৰ্মত আমি নাপাম ইয়াতকৈ দুৰ্ভাগ্য আৰু কি হ'ব পাৰে কেৱল এটাই যে তেনেকুৱা নহয় চেঙা সমষ্টিত আৰু কেইবাটা উদাহৰণ আছে মই আপোনাক জনাব বিচাৰিছোঁ ADBৰ জৰিয়তে এছিয়ান ডেভেলপমেণ্ট বেংকৰ জৰিয়তে চেঙা সমষ্টিৰ গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে বাগবৰ সমষ্টিৰ গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে আঁচনি লোৱা বুলি আমাক বাজেটৰ ভাষণত কৈছিল সেই কথাটোকো গৈ আইনী মোকৰ্দমা অমুক তমুক কৈ ফুটুকাৰ ফেনত পৰিণত কৰা হ'ল মহোদয় বাজেটত এবাৰ কোৱা হৈছিল যে বুনিয়াদী স্বাস্থ্যকেন্দ্ৰ ৰাজ্যত 1000খন নিৰ্মাণ কৰা হ'ব যোৱাবাৰ আগৰবাৰ টেণ্ডাৰলৈকে হৈ গৈছিল তাৰপিছত কিন্তু বুনিয়াদী স্বাস্থ্যকেন্দ্ৰ আজি ৰাজ্যত নাই আৰু অহা দিনত হ'বনে নাই সেয়াও এটা ডাঙৰ প্ৰশ্ন আৰু তেনেকুৱা এখন বুনিয়াদী স্বাস্থ্যকেন্দ্ৰ চেঙাতো চেংচন হৈছিল আৰু আজিলৈকে আমি পোৱা নাই কেৱল বাজেটত আহিব আমি নাপাম ইয়াতকৈ দুৰ্ভাগ্য কেৱল এটা সমষ্টিৰ উদাহৰণ দিছোঁ তো বাজেটটো তেনেকুৱাকৈ সদায় দেখুৱাবলৈ বছৰৰ প্ৰথমত আমি বনাই থওঁ তাৰপিছত গৈ ফাইনেলি আমি নকৰিম ইয়াতকৈ আৰু দুৰ্ভাগ্য কি হ'ব পাৰে কেৱল এইটোৱেই নহয় জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্প সিদিনা মই সদনত কৈছোঁ চেঙা সমষ্টিত দিয়াৰ কাৰণে বাজেটাৰী প্ৰভিজনো আহিল তাৰপিছতো গৈ পুঁজিৰ কাৰণে আমি দিব নোৱাৰিলোঁ এটা সমষ্টিত যদি এটাবিলাক ঘটনা যদি হয় তেনেহ'লে বাকী সমষ্টিবিলাকৰ কথা যদি আলোচনা কৰিবলৈ যাওঁ তেনেহ'লে কিমান আৰু দীঘলীয়া লিষ্টখন আহিব মহোদয় এইবাৰৰ বাজেট যিটো আহিছে এই বাজেটৰ স্পীডটো কম আৰু তেওঁলোকৰ ভিতৰত চাগে ইন্ধনো কম যাৰ কাৰণে এই বাজেট আমিনগাঁও পাৰ কৰিব পৰা নাই উন্নয়নৰ বুজালৈ আমিনগাঁও পাৰ কৰিব পৰা নাই যোৱাবেলি তথাপিও নলবাৰীলৈ গৈছিল এইবাৰ সামান্য কিবাকৈ দৌৰি কেৱল বৰপেটা সত্ৰত সামান্য এটা পইচা দিয়া গৈছে তাতে মাধৱদেৱৰ কথা কোৱা হৈছে তাতে শংকৰদেৱৰ কথা কোৱা হৈছে কিন্তু বহৰীত থকা সত্ৰৰ কথা কিন্তু কেতিয়াও কোৱা নহ'ল আজি আমি ভাল পালোহেঁতেন যদি চেঙা সমষ্টিৰ বহৰী সত্ৰতো তেনেকুৱা যদি এটা অনুদান গ'লহেঁতেন এইবাৰৰ বাজেটত নামনি অসমক পূৰ্ণ পৰ্যায়ে এটা নামনি অসমক বৰ্জন কৰি কৰা বাজেট হৈছে নামনি অসমতো উন্নয়নৰ ধাৰাটো আমি পাব বিচাৰোঁ উন্নয়নৰ আলোকত আমি আলোকিত হ'ব বিচাৰোঁ ডাঙৰ ডাঙৰ প্ৰজেক্ট যিসমূহ আছে গুৱাহাটী বা ডাঙৰ ডাঙৰ চহৰ বা উজনি অসমৰ বিভিন্ন ঠাইত গৈছে আমি বেয়া পোৱা নাই তাতেও হ'ব লাগে কিন্তু আমাৰ ঠাইবিলাকত নহ'ব মহোদয় আমাৰ কাৰণে দুৰ্ভাগ্য মহোদয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে এইবাৰো কৈছে বাজেট ভাষণত 33 নম্বৰ পৃষ্ঠাত যে 5000টা অংগনবাড়ী কেন্দ্ৰ সম্পূৰ্ণ কৰিছে বুলি এই তথ্যটো ভুল হৈছে তেখেতে শুধৰাই ল'ব বুলি মই আশা কৰিছোঁ অংগনবাড়ী কেন্দ্ৰ এতিয়ালৈকে সম্ভৱতঃ 1000খনৰ নিৰ্মাণ কাৰ্য চলি আছে তাৰে 200-300 বা 400 কাম সম্পূৰ্ণ হৈছে তাতকৈ বৰ বিশেষ হোৱা নাই কিন্তু অংগনবাড়ী কেন্দ্ৰসমূহত বাইদেৱে কোৱা ধৰণে যে কেৱল এই আদৰ্শ বা বিল্ডিংটো বনালে 25 লাখ টকাৰে এই প্ৰি প্ৰাইমাৰী এডুকেশ্যনটো ভাল হৈ যাব এই ধাৰণাটো ভুল এতিয়াও ৰাজ্যত এনেকুৱাকৈ হাজাৰ হাজাৰ অংগনবাড়ী কেন্দ্ৰ আছে যিবিলাকত একঠা মাটি নাই
আৰু যেতিয়া অংগনবাড়ী কেন্দ্ৰসমূহ প্ৰতিষ্ঠা কৰা হৈছিল তেতিয়া কৰ্মী নতুবা সহায়িকাক চাকৰি দিয়াৰ নামত 10 লোচাকে মাটি কাৰোবাৰ পৰা লৈ নামে কামে নলৈ কিবাকে ঘৰটো বনাবলৈ তেনেকুৱা লোৱা হৈছিল গতিকে মই ভাবোঁ যে আদৰ্শ অংগনবাড়ীৰ কনচেপ্টটো থাকক সেইটোও ভাল একেটা সময়তে যিসমূহ জৰাজীৰ্ণ গৃহত এই অংগনবাড়ী কেন্দ্ৰসমূহ আছে সেইবিলাককো পুনৰ নিৰ্মাণ সৰুকে ডাঙৰকে তাতে নিদিব তো মাটিৰ মালিকে নিদিয়ে যে যিখিনি দিছোঁ এইখিনিতে যদি পাৰা কৰা এই সমস্যাবিলাক আমি পাইছোঁ যিসমূহ ঠাইত বিশেষভাৱে লেণ্ডৰ স্কাৰচিটি আছে সেইসমূহ ঠাইত এই বিষয়টো বিত্তমন্ত্ৰী মহোদয়ে চাব আৰু এই বাজেটত কোৱা হৈছে 332খন উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 7 কোটিকৈ টকা দিয়া হ'ব দেখা গৈছে যে এই সমষ্টি বিৰোধী বিধায়ক থকা সমষ্টিসমূহত মাত্ৰ দুখনকৈ কেন্দ্ৰ বাছনিত উঠিছে বাকী শাসকীয় দলৰ বিধায়ক থকা সমষ্টিসমূহত 3খন 4খন 5খনলৈকে কেন্দ্ৰ বাছনি বা স্কুল বাছনিত উঠিছে ইয়াও দুৰ্ভাগ্য আমাৰ কাৰণে যে আমাৰ ঠাইত ল'ৰা ছোৱালী ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ নাপাব বাকী ঠাইত ল'ৰা ছোৱালী বেছিকৈ পাব এই ধৰণৰ এটা মানে সুবিচাৰ আমি আশা কৰিছিলোঁ চবত সমানভাৱে পালে আমাৰ অন্তত ভাল লাগিলেহেঁতেন আজি 322খন স্কুলৰ কথা কোৱা হৈছে পৰৱৰ্তী সময়ত আৰু 2-4খন স্কুল কৰিব কিন্তু এতিয়াও যিসমূহ স্কুল যিবিলাক মিডিয়াম সাইজৰ স্কুল যিসমূহ স্কুলত 300 বা 400 ল'ৰা ছোৱালী আছে বা 200কে 300ৰ ভিতৰত আছে সেইসমূহ স্কুলত মাটিও কম সেই ঠাইবিলাকতে 7 কোটি টকাৰ প্ৰজেক্টটো কৰিব নোৱাৰি গতিকে তাৰ সলনি বিকল্প সৰু পইচা অকণমান কম পৰিমাণৰ পইচা দি বাকী সব স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল কৰাৰ কথাও চিন্তা ভাৱনাত আনিব লাগে এইবাৰৰ বাজেটত মহোদয়া বাট পথৰ নতুন কোনো ঘোষণা নাই কেৱল অসমমালাৰ কিছু ৰাস্তাৰ কথা ঘোষণা কৰা হৈছে অসমমালা মই কৈছোঁ যে আমিনগাঁৱৰ সিফালে গৈ পোৱা নাই চেঙা সমষ্টি জনীয়া সমষ্টি বাগবৰ সমষ্টি এইসমূহ ঠাইত অসমমালাৰ পথ নাই তা আমাৰ অঞ্চলবিলাকৰ কি হ'ব যোৱাবাৰৰ আগৰবাৰ অন্তত তাতে মুখ্যমন্ত্ৰী পদ যোজনা আহিছিল তাতে বিভিন্ন বাট পথৰ কথা কোৱা হৈছিল আমি আদৰণি জনাইছিলোঁ কিন্তু এইবাৰৰ বাজেটত বাট পথৰ কথা হোৱা নাই সম্ভৱতঃ অহা দিনত যদি কিবা ধাৰ লোন ল'ব পাৰি তাৰ পৰা কিবা ৰাস্তা ঘাট নিৰ্মাণৰ যদি কথা হয় বেয়া নহয় কৰক অন্তত আমাৰ ঠাইবিলাকৰ ৰাস্তা ঘাট পাব লাগে উন্নত পথ লাগিব কিন্তু আমাৰ গাঁৱৰ মানুহে চলিব পৰা মেইন ৰাস্তালৈ যে আহিব সেই ৰাস্তাই নাই আমাৰ গতিকে মহোদয় এই বিষয়বিলাকত অকণমান আৰু গুৰুত্ব আৰোপ কৰাৰ প্ৰয়োজনীয়তা আছে আজি সাধাৰণ প্ৰশাসন বিভাগত কৈছে যে তেওঁলোকে আধাৰ চিডিঙৰ কাম খুব গুৰুত্ব সহকাৰে কৰি আছে আৰু আধাৰ চিডিং অৰ্থাৎ আধাৰ সংপৃক্তকৰণৰ লক্ষ্য তেওঁলোকে লৈছে কিন্তু 27 লাখ মানুহৰ নাম যি আধাৰৰ পৰা বাদ পৰি আছে তাৰে গোটেইখিনি মানুহ কিন্তু এনআৰচিৰ পৰা বাদ পৰা মানুহ নহয় আৰু এনআৰচিৰ পৰা বাদ পৰা মানুহখিনিক যে তেওঁলোকক এনআৰচিত নাম সোমোৱাৰ কাৰণে সুযোগ দিব লাগিছিল সেইটোও দিয়া নাই এনআৰচিৰ পৰা বাদ পৰা মানে তেওঁলোকে বিদেশী নাগৰিক বুলি কোনোবা ক'ব পাৰিব নেকি নোৱাৰে গতিকে বাকী সকলো সা সুবিধা পোৱাৰ কাৰণে আধাৰ কাৰ্ড যিসকলে পোৱা নাই তেওঁলোকৰ সুব্যৱস্থা হ'ব লাগিছিল কিন্তু এই বাজেটত বা এই ঘোষণাত বা এই সদনত আজিলৈকে এই বিষয়ৰ কোনো ইতিবাচক দিশ সম্পৰ্কে কোনো আলোচনা নহ'ল মহোদয় আমি এতিয়াও দেখিছোঁ যে বহুত স্কুলত টিচাৰৰ অভাৱ বিশেষকৈ দুৰ্গম আৰু আওহতীয়া অঞ্চলসমূহত অঞ্চলসমূহত শিক্ষকসকলে যাব নিবিচাৰে বুলি এই উত্তৰ বিভিন্ন ঠাইৰ বিভিন্ন বিভাগীয় অফিচাৰসকলৰ পৰা আমি পাওঁ এতিয়াও এই দুৰ্গম অঞ্চলবিলাকত বহু ঠাইত দেখা গৈছে যে ভেঞ্চাৰ স্কুলসমূহ কৰি বহুত শিক্ষকে শিক্ষকতা কৰিব বিচাৰিছিল কিন্তু সেই স্কুলসমূহ লোৱা নহ'ল আজিৰ দিনতো যদি অন্তত দুৰ্গম ঠাইত মই 1 মিনিটত শেষ কৰিছোঁ এই দুৰ্গম ঠাইৰ মানুহখিনিৰ কাৰণে যদি সেই স্কুলসমূহক যদি তেওঁলোকক টিউটৰ হিচাপে লৈ যদি তাতে থকা এক্সিষ্টিং স্কুলসমূহত তেওঁলোকে এডজাষ্ট কৰা হয় মই ভাবোঁ যথেষ্টখিনি উপকাৰ হ'ব মই সদৌ শেষত ব্ৰিজৰ ঘোষণা আহিছে আজি আমিনগাঁৱত এখন ব্ৰিজ হৈ আছে শৰাইঘাটৰ ওপৰত আৰু এখন ব্ৰিজ হ'ব পলাশবাৰীতো আৰু এখন ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰিজ হ'ব কিন্তু পলাশবাৰীৰ পৰা আৰম্ভ কৰি গোৱালপাৰা এই 80 কিলোমিটাৰ 90 কিলোমিটাৰৰ মাজত গোটেই বৰপেটা জিলা আৰু এইপিনে কামৰূপ গ্ৰাম্য জিলা থকাৰ পিছত গোৱালপাৰাৰ লগত সুন্দৰ এটা কানেক্টিভিটি হ'ব পৰা এখন ঠাই আছে আৰু মই আশা কৰিম যে অহা দিনত ব্ৰহ্মপুত্ৰৰ ওপৰত যদি ক'ৰবাত ব্ৰিজ হ'ব লাগে এই গুৱাহাটী আৰু গোৱালপাৰাৰ মাজৰ অংশত অৰ্থাৎ চেঙা সমষ্টিৰ অধুনালুপ্ত ভাগবৰ সমষ্টিৰ ডংৰা আৰু চেঙা সমষ্টিৰ আজি খোলাবান্ধাৰ মাজত এখন ব্ৰিজৰ প্ৰস্তাৱ যাতে ভৱিষ্যতে এই চৰকাৰখনে লয় তাৰ আশা ব্যক্ত কৰি মই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ মাননীয় সদস্য এতিয়া বক্তব্য ৰাখিব শিবু মিশ্ৰ আপোনাক দলে 7 মিনিট সময় দিছে 7 মিনিট অলপ বেছিকৈ দিব আৰু যি নহওক আজি বাজেটৰ ওপৰত দুআষাৰ কোৱাৰ সুযোগ দিয়াৰ কাৰণে আপোনাক আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিলোঁ বাজেট মোৰ ভাবা মতে এইবাৰ বাজেট মই যিমানখিনি অধ্যয়ন কৰিছোঁ এইটো বিকশিত অসম নিৰ্মাণ কৰাৰ ক্ষেত্ৰত মনৰ ভাৱ ইয়াত অন্তৰ্ভুক্ত হৈ আছে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী তথা সন্মানীয় বিত্তমন্ত্ৰী
তেওঁলোকৰ যে বাজেট উত্থাপন হৈছে বহু বিধায়কে তেওঁলোকে বক্তব্য দিছে আৰু মই এই বাজেটৰ সমৰ্থন কৰি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট সাষ্টেইনেবল ডেভেলপমেণ্ট গোটেই ভাৰতবৰ্ষ অসম বহুত হৈছে আৰু মোৰ ভাবা মতে অহা দিনত আৰু বহুত হ'ব মোৰ ভাবা মতে আমাৰ দেশৰ শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী তেওঁ এটা কথা কৈছিল যে আত্মনিৰ্ভৰ ৰাষ্ট্ৰ গঠন কৰিব লাগে বুলি তেওঁ এটা মন্তব্য কৰিছিল আত্মনিৰ্ভৰ ৰাষ্ট্ৰ গঠন কৰাৰ আগত মোৰ ভাবা মতে আত্মনিৰ্ভৰ ব্যক্তি পুৰুষ মহিলা যুৱক যুৱতী আত্মনিৰ্ভৰশীল যদি ব্যক্তি আমি গঠন কৰিব পাৰোঁ তেনেহ'লে আমি আত্মনিৰ্ভৰশীল ৰাষ্ট্ৰ আত্মনিৰ্ভৰশীল ৰাজ্য আমি গঠন কৰিব পাৰিম বুলি মোৰ ধাৰণা সেয়েহে মহোদয়া আজি আমাৰ এই বাজেটৰ স্পেচিফিক বিভিন্ন বহুমুখী বাজেট উত্থাপন হৈছে এই আমাৰ স্পেচিফিক এটা পইণ্ট মই ক'ব বিচাৰি আছোঁ যে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী যোনটো এটা মনৰ ভাৱ দ্বাৰা ইয়াৰ বহিঃপ্ৰকাশ হৈছে আৰু বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ নেতৃত্বত মুখ্যমন্ত্ৰী নিযুত মইনা এটা নামাকৰণে এটা পুঁজি ধাৰ্য কৰা হৈছে এটো কেৱল নামাকৰণ নহয় এটো কেৱল আঁচনি নহয় ইয়াৰ লগত জড়িত হোৱা বহুত আবেগ বিবেক অনুভৱ মোৰ ভাৱমতে ইয়াত জড়িত হৈ আছে বিশেষকৈ আত্মনিৰ্ভৰ যোনটো ৰাষ্ট্ৰ কথা কোৱা হৈছে গঠন কৰা কথা ইয়াৰ মাজত বিশেষকৈ মহিলা আমি সদায় কেতিয়াবা আমি পত্ৰ পত্ৰিকা হোক টেলিভিশ্যন যোগে আমি সদায় দেখা পাওঁ শুনা পাওঁ নাৰী নিৰ্যাতন নাৰী লাঞ্ছিত বঞ্চিত এই কথাষাৰ আমি সদায় শুনি আহিছোঁ কিন্তু যদিও ইতিমধ্যে বহুখিনি নাইকিয়া হৈছে আৰু বহুখিনি নাইকিয়া কৰাৰ কাৰণে আমাৰ সন্মানীয় বিত্তমন্ত্ৰী ডাঙৰীয়া যিটো মনৰ ভাৱ যে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ যোগেদি হায়াৰ ছেকেণ্ডাৰী ডিগ্ৰী পোষ্ট গ্ৰেজুৱেট কিবা এটা পইচা তাত ধাৰ্য কৰা হৈছে এই যে মনৰ ভাৱ হায়াৰ ছেকেণ্ডাৰী লেভেল নিযুক্তি হোৱাৰ কাৰণে এটা অনুদান দিব 10,000 টাকা ডিগ্ৰী লেভেল 12,500 টাকা আৰু পোষ্ট গ্ৰেজুৱেট যেতিয়া হ'ব 15,000 টাকা তো স্পেচিফিক হায়াৰ ছেকেণ্ডাৰীৰ পৰা ডিগ্ৰী লেভেল যুৱতীসকল সেইটো বয়সত এইটো বয়স আমিও অতিক্ৰম কৰি আহিছোঁ সেইটো বয়সত কি কৰিব লাগে কি কৰিব নালাগে এতিয়া আমি প্ৰত্যেকে অৱগত তাৰ মূল ষ্ট্ৰীমত যেন থাকে অনুপ্ৰেৰণা দিয়াৰ কাৰণে আমাৰ চৰকাৰ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী আমাৰ সন্মানীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানী এই যে মনৰ ভাৱ বহিঃপ্ৰকাশ কৰিছে তাৰ কাৰণে মই ব্যক্তিগতভাৱে মই ভাবোঁ এটা ভাল মনোভাৱৰ আৰু বিকশিত অসমৰ গঢ়াৰ ক্ষেত্ৰত এটা অভিলেখ ৰূপ ইয়াত লৈছে বুলি মই ভাবোঁ হায়াৰ ছেকেণ্ডাৰীৰ পৰা ডিগ্ৰী যুৱতী আৰু মহিলাৰ কাৰণে আমাৰ চৰকাৰ ইতিমধ্যে বহু কেইবাটা আঁচনি লোৱা হৈছে এনএফএছচি ৰেচন কাৰ্ড মাইক্ৰ' ফাইনেন্স ঋণ মুকুব আমাৰ এছএইচজি গোটক এটা অনুদান দিয়া তাৰ কাৰণে মহিলা এটা বিষয় আৰু যুৱতী আৰু এটা বিষয় ছাত্ৰী এনএফএছচি কাৰ্ড এটা কাগজৰ টুকুৰা নহয় ইয়াৰ লগত বহুখিনি আৰু লাভালাভ ইয়াৰ লগত অন্তৰ্ভুক্ত হৈ আছে মই সেইটো লাইনত নাযাওঁ মাইক্ৰ' ফাইনেন্স এইটো এটা বেলেগ লাইন আৰু অৰুণোদয় এনেকুৱা এটা অভিলেখ আঁচনি এইটো কেৱল আঁচনি বুলি ক'লে মোৰ ভাৱত ভুল হ'ব এইটো এটা বৃহৎ হৃদয়ৰ এটা আঁচনি বুলি মই ভাবোঁ এই অৰুণোদয়ৰ লগত বহুখিনি অনুভৱ ইয়াত জড়িত হৈ আছে আৰু বিশেষকৈ যেহেতু আত্মনিৰ্ভৰ ৰাষ্ট্ৰ গঠন কৰাৰ কথা বাৰম্বাৰ আমাৰ চৰকাৰ কয় তাৰ কাৰণে মহিলাক যে প্ৰাধান্য দি পেলাই কনকলতা সবলীকৰণ এনেকুৱা বহুত ধৰণৰ আঁচনি লোৱা হৈছে কিন্তু স্পেচিফিক মুখ্যমন্ত্ৰী নিযুত আমাৰ যোনটো মইনা আঁচনি তাত কি
কি ক'ব বিচাৰিছে আমাৰ চৰকাৰ, আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী, আমাৰ সন্মানীয় বিত্তমন্ত্ৰী, যে হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰী এইটো সময়ত যদি এটা অনুদান দিয়া যায়, আমাৰ ছাত্ৰীসকলে এইটো সময়ত কি কৰিব লাগে, কি কৰিব নালাগে, এই ভাৱধাৰাত যেন তেওঁলোকে থাকে, পাঠদান লয়, বাল্য বিবাহ আমি যদি চাওঁ এইটো সময়তে কিন্তু মেক্সিমাম যুৱতীয়ে বিবাহ কৰিব লাগে, বিবাহ পাতিব লাগে, বিবাহৰ বিষয়টো কি তেওঁলোকে অনুধাৱন কৰিব পৰা নাই। তাৰ কাৰণে তেওঁলোকে বিবাহ হয়, এটা সময়ত 15 বছৰ, 16 বছৰ, 20 বছৰ যেতিয়া হয়, এটা দুটা সন্তান পৃথিৱীলৈ আহে, ইয়াৰ পিছত দেখা যায় এনেকুৱা বহুত ল'ৰা তেওঁক থৈ পলাই যায় বা তেওঁক যোগান দিব নোৱাৰাৰ কাৰণে তেওঁলোকে এৰাৰি হৈ যায়। এই যে 20 বছৰ পিছত এই যুৱতীৰ বাকী জীৱনটো এটা নৰকত এটা স্থাপন হয় বুলি মই ভাবোঁ। তাৰ কাৰণে আমাৰ চৰকাৰী যে ধাৰণা, যে মূল বিষয়টো হৈছে যে এই হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰী লেভেল এই যুৱতীসকলে যেন ভিন্ন পথভ্ৰষ্ট যেন নহয়, তেওঁলোকে পাঠদান ল'ব, সমাজত নিজকে প্ৰতিষ্ঠিত কৰিব আৰু সময় কাজ সময় কৰাৰ কাৰণে যে বিবেক বুদ্ধি লোৱাৰ কাৰণে আমাৰ চৰকাৰ এই এটা আঁচনিৰ নামাকৰণে 240 কৰোৰ ধাৰ্য কৰা হৈছে। তাৰ কাৰণে মই ভাবোঁ ডেভেলপমেণ্ট বহুত হৈছে, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হওক, আত্মনিৰ্ভৰশীল আমাৰ যে ভাৰত গঢ়াৰ কৰা কথা কোৱা হৈছে, আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট এইবিলাক হ'ব, এইবিলাক স্বাভাৱিক আমাৰ চৰকাৰ কৰি আছে, আমাৰ দল সংগঠন কৰি আছে। কিন্তু মানৱ জাতি ৰক্ষণাবেক্ষণ কৰাৰ কাৰণে, নাৰী জাতি ৰক্ষণাবেক্ষণ কৰাৰ কাৰণে এই যে ভাৱধাৰা, এই ভাৱধাৰা আমি প্ৰত্যেকে অকপতে মানিব লাগে, সন্মান কৰিব লাগে বুলি ভাবোঁ। তাৰ কাৰণে আজি এই পবিত্ৰ সদনত আমাক দুআষাৰ কোৱাৰ যে সুযোগ দিছে, তাৰ কাৰণে পুনৰবাৰ আন্তৰিক অভিনন্দন, আন্তৰিক সন্মান জ্ঞাপন কৰি, আৰু বিশেষকৈ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সন্মানীয় বিত্তমন্ত্ৰী অৰুণোদয় ডাঙৰীয়ানীক আন্তৰিকভাৱে অভিনন্দন জ্ঞাপন কৰি আঁচনি লোৱাৰ কাৰণে মোৰ চমু বক্তব্য সামৰণি মাৰিলোঁ। নমস্কাৰ, ধন্যবাদ। ধন্যবাদ মাননীয় সদস্য। এতিয়া বক্তব্য ৰাখিব আফতাবুদ্দিন মোল্লা। আপোনাৰ সময় 7 মিনিট। মাননীয় চেয়াৰমেন বাইদেউ, আজি সদনত যি বাজেটৰ বিষয়ে আলোচনা হৈ আছে, 2024-25 যি বাজেট দাখিল কৰিছে, এই বাজেটখনৰ যিখিনি আমি দেখিছোঁ তাৰ বিষয়ে দুই এটা কথা দাঙি ধৰিম। ইয়াতে বান নিয়ন্ত্ৰণ বিভাগে 2040.59 কৰোৰ টকা ধাৰ্য কৰিছে। বানমুক্ত অসম কৰিব বুলি সদায় কৈ থাকে। আমাৰ বানটো এটা জাতীয় সমস্যা বুলি ক'ব পাৰি, গৰাখহনীয়া। কাৰণ এইকাৰণে কৈছোঁ যে যিখিনি টকা দিছে, মই ভাবোঁ যে গৰাখহনীয়াৰ ক্ষেত্ৰত আজিৰ ডেটত আজি খৰালি বতৰত আমাৰ জলেশ্বৰ সমষ্টিত প্ৰবল গৰাখহনীয়া হৈ আছে বিভিন্ন ঠাইত। ব্ৰহ্মপুত্ৰ নদীৰ বিশেষ কৰি তুলসীবাৰী, সুপাৰীবিটা, দামবাৰী আৰু জলেশ্বৰ ফেৰীঘাট আৰু আপোনাৰ ঐতিহ্যমণ্ডিত বুঢ়াবুঢ়ী থান, যিটো থানৰ বিষয়ে বিভিন্ন সময়ত এই সদনত মই আলোচনা কৰিছোঁ। আমাৰ মন্ত্ৰীকো মই কৈছিলোঁ, এই বুঢ়াবুঢ়ী থানটো যিটো বহুত দিনৰ পৰা ইয়াত পূজা পাতল বা বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান হয়, কিন্তু এই থানটো আজি থ্ৰেট হৈছে, থানটোক ৰখাৰ কিবা ব্যৱস্থা হোৱা নাই। গতিকে মই এইকাৰণে কৈছোঁ যে গৰাখহনীয়াত প্ৰতিৰোধৰ কাৰণে আমি কি ধৰণে ব্যৱস্থা ল'লোঁ, ইয়াত কিমান টকা দিলে, এইকাৰণে কৈছোঁ যে আমাৰ বিশেষ কৰি যোৱা বিধানসভাতো মই কৈছিলোঁ যে মাথাউৰি বনাই আছে, কিন্তু মাথাউৰিতকৈ আমাৰ প্ৰয়োজন হৈছে নদীৰ গৰাখহনীয়াটো প্ৰতিৰোধ কৰা। মাথাউৰি দিছে মোৰ সমষ্টিত 5 কিলোমিটাৰ, য'ত 30 কিলোমিটাৰ মাথাউৰি এতিয়াও নোহোৱা হৈ আছে। গতিকে এই বিভাগটোক আৰু অধিক পইচা দি এই বিভাগটোক আৰু কাৰ্যক্ষম কৰিব লাগে, আৰু যিটো এই জাতীয় সমস্যাক সমাধান কৰাৰ কাৰণে আমি চেষ্টা কৰিব লাগে। শিক্ষাৰ ক্ষেত্ৰত এটা কথা মই চাইছোঁ
যে শিক্ষাৰ ক্ষেত্ৰত এই কেইদিনমান আগত বিভিন্ন সময়ত আমি আমাৰ সমষ্টিৰ কামবিলাক কৰি থাকোঁ তাৰ মাজত কেইদিনমান আগত প্ৰত্যেকটো সমষ্টিৰ প্ৰত্যেকটো পঞ্চায়ততে এখন কৰি ডিজিটেল ক্লাছৰুম দিয়া হৈছে LP হোক হাই স্কুল হোক ME স্কুল হোক ডিজিটেল ক্লাছৰুম আৰু সেই ক্লাছৰুমবিলাক আমি যেতিয়া উদ্বোধন কৰিব গৈছোঁ আধাৰশিলা কৰিব গৈছোঁ তাক শিক্ষকসকলৰ এটাই কথা যে আমাৰ অংক শিক্ষক নাই বিষয় শিক্ষক নাই বিভিন্ন ধৰণৰ শিক্ষকৰ নাটনি হৈ আছে তে শিক্ষা ক্ষেত্ৰতো যদি আমি গুৰুত্ব নিদি এতিয়াও যদি শিক্ষকৰ অভাৱ বিজ্ঞান শিক্ষকৰ অভাৱ বিভিন্ন শিক্ষকৰ অভাৱ এই কথাটো চাব লাগে মন্ত্ৰী মহোদয় বিশেষ কৰি গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিৰ কথা মই কৈছোঁ বিভিন্ন ঠাইত আছে আৰু কৃষিৰ ক্ষেত্ৰত এটা বস্তু দেখা পালোঁ যে ইয়াত দিছে মানে 70টা ট্ৰেক্টৰ দিছে 200 থ্ৰেচাৰ মেচিন 200 ৰিপাৰ 10টা পেডি ট্ৰান্সলেটৰ এটা চিন্তা কৰকচোন গোটেই অসমত 10টা পেডি ট্ৰান্সলেটৰ কি কাম হ'ব কৃষিৰ আমাৰ শতকৰা কিমান মানুহ ইয়াত 80জনতকৈ অধিক মানুহ আমি কৃষি ব্যস্ত কৃষিটো আমাৰ ইমানেই প্ৰয়োজন তাত এইকেইটা কৰি বস্তু দিয়া দেখাইছে বাজেটত গতিকে এইখিনিত গোটেই অসমত কেনেকৈ হ'ব আৰু এটা কথা আপোনাৰ আমি ক'ব ওলাইছোঁ যে লোক নিৰ্মাণ বিভাগ PWDৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী পথ নৱীকৰণ আঁচনি এই আঁচনিৰ যোগেদি যোৱাবাৰ এক বছৰ হৈ গ'ল আমাৰ ৱাৰ্ক অৰ্ডাৰ দিয়া এই যে ৰাজমিতা তাৰাংগাপুৰ কেঁচৰাপাৰা টু সুপাৰীবিটা তাৰাংগাপুৰ টু সুপাৰীবিটা পীৰবাৰী টু গৌৰনগৰ লক্ষীপুৰ টু খলচাবিটা মৰিচবাৰী টু বাউচাট্টাৰী ৰাখালকিলা টু চাটাইমাৰী এই বহুত কেইখন ৰাস্তা এক বছৰ আগত অৰ্ডাৰ হৈছে কিন্তু এই কামবিলাক এতিয়ালৈ ষ্টাৰ্টে হোৱা নাই মুখ্যমন্ত্ৰী পথ নৱীকৰণ আঁচনি আৰু ইয়াৰ লগে লগে মই ক'ম NLCPRৰ ৰোড এইটো 2011-12 চনত লক্ষীপুৰ টাউনত সেইটো হাফ ডান হৈ আছে ITI যিখন যোৱাকালি এই বিধানসভাত প্ৰশ্নোত্তৰ কালত ITIৰ বিষয়ে আলোচনা হৈছে ITI বিলাক এখন ITI আমাৰ তাতে 2013-14 চনত ষ্টাৰ্ট হৈছে কিন্তু আজিলৈ কাম সম্পূৰ্ণ নহল তে মই ভাবো যে এই চৰকাৰখনৰ মানে চৰকাৰখনে কন্ট্ৰাক্টৰক নিয়ন্ত্ৰণ কৰিব পৰা নাই নেকি যে কামবিলাক ইমান লেহেমিয়া হৈছে গতিকে এই ক্ষেত্ৰত আমি চাব লাগে এইটো বস্তু মই বিচাৰিছোঁ যে কাম খুব সোনকালে হ'ব লাগে কাৰণ আমাৰ সমষ্টিবিলাকত গাঁও অঞ্চল আমাৰ ৰাস্তা ঘাট তেনেই নাই আৰু যিসকল ৰাস্তা ঘাট যদি সোনকালে নকৰে এতিয়া বাৰিষা বতৰ আহিয়ে পাব আৰু বাৰিষা হ'লে তেতিয়া কেনেকুৱা হ'ব গতিকে এই কথাটো মই সদনত বাজেটৰ থ্ৰুদি মই জনাই ৰাখিছোঁ আৰু লাষ্ট কথাটো মোৰ হৈছে যে আমাৰ যিটো সমষ্টি এই সমষ্টিটোত কিছুদিন আগত তাতে উচ্ছেদ অভিযান হৈছিল সেইটো RFৰ উচ্ছেদ অভিযান হৈছিল RF মানে ৰিজাৰ্ভ ফৰেষ্টত আমাৰ ক'বলগীয়া একো নাই গভৰ্ণমেণ্টে কৰিছে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আমি মানি লৈছোঁ কিন্তু সেই সমষ্টিখনেৰে নলবাৰী থৰ্ক নামৰ এখন PRF আছে সেই PRFখনো উচ্ছেদ কৰাৰ কাৰণে নটিছ জাননী গৈছে আমি এই কথাটো মাননীয় মুখ্যমন্ত্ৰীক যোৱা বছৰ আমি গোৱালপাৰা সৈনিক স্কুলত যেতিয়া তেখেতে ভ্ৰমণত গৈছিলোঁ আমি জিলাৰ 4জন MLA লগ ধৰি কৈছিলোঁ যে যেহেতু PRFটো এইটো কোনো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নহয় কেৱল প্ৰজেক্টেড কৰিছিল কিছুমান গাছ পুলি ৰোৱাৰ কাৰণে গতিকে এই PRFৰ মাটিখিনি যাতে RF লৈ ৰূপান্তৰিত নহয় এই মাটিখিনি যাতে আমাৰ চৰকাৰী খাস কৰি পেলাই স্কুল বা অনুষ্ঠান প্ৰতিষ্ঠান যিসকল আছে এইবিলাক যাতে উচ্ছেদ কৰা নহয় এই কথাটো মই উল্লেখ কৰিছিলোঁ আমি কেইজনে উল্লেখ কৈছিলোঁ গতিকে আমি এতিয়াও সেই কথাটোকে ক'ব খুজিছোঁ যে PRFত থকা মানুহে হওক বা স্কুল প্ৰতিষ্ঠানক হওক সেইবিলাক যাতে উচ্ছেদ কৰা নহয় আৰু 2 নম্বৰ শেষ কথাটো কৈছোঁ যে এই বাজেটখন যে আমি চালোঁ এই বাজেটটো
শাসকীয় পক্ষৰ পৰা বিভিন্ন ধৰণৰ গুণগান গাই আছে বাজেটটো খুব ভাল হৈছে বাজেটটো উন্নয়নমুখী ইয়াত উন্নয়নমুখী বুলি কথা নহয় এই বাজেটটো সম্পূৰ্ণৰূপে নিৰ্বাচনমুখী বাজেট এই বাজেট কোনো উন্নয়নমুখী বাজেট নহয় আগন্তুক যি নিৰ্বাচন আছে সেইকাৰণে এই বাজেটটো কৰা হৈছে কাৰণ বহুবিলাক বস্তু ইয়াত তেনেকুৱা হৈ আছে গতিকে মই আৰু যেহেতু সময় নাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ মাননীয় সদস্য এতিয়া বক্তব্য ৰাখিব মাননীয় সদস্য তেৰছ গোৱালা আপোনাক দলে 7 মিনিট সময় দিছে ধন্যবাদ সভাৰ নেত্ৰী মহোদয়া যোৱা 12 তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰামৰ্শ মতে আমাৰ বিত্তমন্ত্ৰী অনন্ত নায়ক ডাঙৰীয়ানীয়ে আগন্তুক বছৰৰ কাৰণে যি বাজেট উত্থাপন কৰিছে আৰু এই বাজেট পঢ়ি মোৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটা কবিতাৰ স্তৱকৰ কথা মনত পৰিছে সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে হে আজি ইমান ফুল পৰ্ভাতে পৰ্ভাতে আৰু এইকাৰণে কওঁ সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে হে আজি ইমান ধুনীয়া বাজেট আমাৰ সকলোৰে হাতে হাতে এই বাজেটটো পঢ়াৰ পিছত আমি যেতিয়া টিভি দেখিছোঁ ছ'চিয়েল মিডিয়া দেখিছোঁ আমাৰ একাংশ মাননীয় সদস্যই এনে কৈছে যে বাজেটত একোৱেই নাই তো মই আজি ক'ম কি আছে মই অলপ দুটামান কথা কৈ যাব বিচাৰিছোঁ অসমৰ মুঠ জনসংখ্যা 3,30 লাখৰ ভিতৰত প্ৰায় 1 কোটি জনসংখ্যা থকা হৈছে অসমীয়া জাতিসত্তাৰ অন্যতম অবিচ্ছেদ্য অংগ অসমৰ চাহ জনগোষ্ঠীসকল প্ৰায় 12 লাখ শ্ৰমিক চাহ বাগিচাত জড়িত আছে আৰু এই চাহ বাগিচাৰ মানুহবিলাক স্বাধীনতাৰ 60-70টা বছৰ কেৱল ৰাজনৈতিকভাৱে ব্যৱহাৰ হৈ থকা এই জনগোষ্ঠীটো কোনোদিন এগৰাকী স্বাভিমানী ভাৰতীয় নাগৰিক হিচাপে সন্মান আৰু মৰ্যাদা নাপালে 2016 চনত পৰিৱৰ্তনৰ নামত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ দিনত সন্মান মৰ্যাদা অধিকাৰ সকলো পাবলৈ আৰম্ভ কৰিছে সভানেত্ৰী মহোদয়া বাজেটৰ মূল থিমটোৱে হৈছে বিকশিত অসম আত্মনিৰ্ভৰ অসম শক্তিশালী অসম আৰু সমৃদ্ধিশালী অসম গঢ়াৰ এক বাস্তৱ ফৰ্মত দৰ্শন ভৱিষ্যত দৰ্শন আছে আৰু এইকাৰণে মই ভাবোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মূল নীতি সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সবকা প্ৰয়াস নীতিৰে এই বাজেট আহিছে আৰু এইকাৰণে যিসকলে একো নাই তেওঁলোকক জনাইছোঁ পেজ নম্বৰ আপোনালোকে বাজেটৰ পেজ নম্বৰ 27-28ত যাব তাত চাহ জনগোষ্ঠীৰ কাৰণে 3% ঐতিহাসিকভাৱে 3% ফৰ গ্ৰেড এণ্ড থাৰ্ড গ্ৰেড চাকৰিৰ কাৰণে চিট ৰিজাৰ্ভ কৰিছে এইটো আছিল যে স্বাধীনতাৰ অমৃতকালৰ এটা ঐতিহাসিক দিন যদি পঢ়া নাই এবাৰ আৰু এবাৰ পঢ়ি ল'ব পেজ নম্বৰ কৈছোঁ 27 আৰু 28ত তাৰপিছত চাহ বাগিচা এই যে 3% যে ৰিজাৰ্ভেশ্যন কৰিছে মই গৌৰৱ অনুভৱ কৰিছোঁ বাইদেউ আপোনালোকে জানে যে বৰ্তমান শিক্ষা ব্যৱস্থা ইমান আগুৱাই গৈছে যে সলব্ৰুক সেণ্ট মেৰিজ এই ধৰণে যিবিলাক উন্নত মান বিশিষ্ট যিবিলাক ব্যক্তিগত স্কুলত সকলোৱে পঢ়াব আৰম্ভ কৰিছে আমাৰ চাহ শ্ৰমিকৰ সন্তানে ন্যূনতম মজুৰিত কাম কৰি চাহ বাগিচাৰ এই প্ৰাথমিক বিদ্যালয়ৰ পৰা আগুৱাই যাব পৰা নাছিলে আৰু তেনেকুৱা বিদ্যালয়ৰ পৰা অহা ল'ৰা ছোৱালীক আমি কেতিয়াও ৰিক্ৰুটমেণ্ট কমিশ্যন বোৰ্ডে যি এপইণ্টমেণ্ট ব্যৱস্থা আৰম্ভ কৰিছে তাত যোগ্যতা অৰ্হতাৰ আধাৰত আমি চাকৰি পাব নোৱাৰোঁ আৰু মই সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে ইতিহাসৰ প্ৰথমবাৰৰ বাবে এই নিপীড়িত আৰু চিৰবঞ্চিত এটা জনগোষ্ঠীক চাকৰিৰ ক্ষেত্ৰত আগুৱাই লৈ যাবৰ কাৰণে 3% তেওঁ চাকৰি ৰিজাৰ্ভেশ্যন কৰাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ এইটো এই বাজেটত উল্লেখ আছে 2 নম্বৰ হ'ল চাহ বাগিচা গৰ্ভৱতী মহিলাৰ মজুৰি ক্ষতিপূৰণ আইন বাইদেউ আমাৰ নিশ্চয় অজন্তা বাইদেউ এগৰাকী মাতৃ এগৰাকী মহিলা সীতাৰমণ ডাঙৰীয়ানী এগৰাকী মাতৃয়ে এই কথা বুজি পায় যে এগৰাকী বোৱাৰী যেতিয়া গৰ্ভৱতী হয় তেওঁ কি ধৰণে আমি কেয়াৰ ল'ব লাগে কিন্তু চাহ বাগিচাৰ সেই দুৰ্ভগীয়া সেই মাতৃসকল শাহুৰ বদলি যেতিয়া কামটো লয় বাগানত কেৱল মাত্ৰ ঘৰটো পাবৰ কাৰণে আৰু তেওঁ 7 মাহ 8 মাহ 9 মাহ পেটত বাচ্চা লৈ গৰ্ভৱতী অৱস্থাত পাত ছিঙিব যায় 3 ফুট নালা জাপ মাৰি যায় দৌৰি গৈ তেওঁ পাত ওজন দিব যায় আৰু এই মহিলাসকলৰ কাৰণে বাগিচা চৰম আইন 2051 এই 51 চনত কৈছে যে পাৰ্মানেণ্ট ৱৰ্কাৰ যদি হয় তেতিয়াহ'লে মেটাৰনিটি লিভ 3 মাহ পাব আৰু এই 3 মাহত পাৰ্মানেণ্ট শ্ৰমিকগৰাকীয়ে বা সেই মহিলাগৰাকীয়ে আপোনাৰ এম্বুলেন্স পাব মেডিকেল সুবিধা পাব আৰু মজুৰি পাব কিন্তু যদি টেম্পৰী হয়
তেতিয়াহ'লে তেওঁৰ প্ৰতি কোনো সহানুভূতি নাই। আইনেও সমৰ্থন নকৰে, কোনো মানৱ সমাজেও সমৰ্থন নকৰে। প্ৰথমবাৰৰ বাবে এই বিধানসভাত 17 চনতে এই বিষয়ে আলোচনা হ'ল আৰু আলোচনা হোৱাৰ পিছতে চৰকাৰে সিদ্ধান্ত ল'লে যে চাহ বাগিচাৰ টেম্পৰী মহিলা এইবাৰ মেটাৰ্নিটি লিভ 3 মাহৰ পৰা 6 মাহ হ'ব। পাৰ্মানেণ্ট হওক বা টেম্পৰী হওক কোনো কথা নাই, বহুত টেম্পৰী এণ্ড পাৰ্মানেণ্ট গৰ্ভৱতী মহিলা 3 মাহৰ পৰা 6 মাহ মেটাৰ্নিটি লিভ পালে। কোম্পানীয়ে কি দিব বেলেগ কথা, এগৰাকী ভাৰতীয় নাগৰিক হিচাপে, এগৰাকী ভোটাৰ হিচাপে এইগৰাকী মাতৃক সহায় কৰিবৰ কাৰণে আজি মজুৰি ক্ষতিপূৰণ হিচাপে 12,000 টকা আৰম্ভ কৰিছিল আৰু যোৱা বাজেটত 15,000 আৰম্ভ হ'ল। এতিয়া আমি 15,000কৈ মহিলাগৰাকী পাব। আপোনালোকে জানে বাইদেউ, এই যে বাচ্চাটো যেতিয়া জন্ম হয় 7 মাহ বা 9 মাহত, এই বাচ্চাটোক য'ত পেষ্টিচাইড আমি দৰৱ যিটো পয়জন বুলি কওঁ, কীটনাশক দৰৱ মৰিবৰ কাৰণে য'ত আমি পেষ্টিচাইড ইউজ কৰোঁ, তাত এগৰাকী মাতৃয়ে মুকলি জেগাত বুকু খুলি গাখীৰ খুৱাই থাকে। সেই মাতৃ সন্তান আমি ইয়াত আজি বহি আছোঁ, সেই মাতৃ সন্তান ইয়াত বহি আছোঁ। সেইকাৰণে আমাৰ হৃদয়ত ইয়াক আমি গৌৰৱ অনুভৱ কৰিছোঁ। যিসকলে আজি একো নাই বুলি কৈছে তেওঁলোকক আমি গৰিহণা দিছোঁ। আজি প্ৰথমবাৰৰ বাবে সেই মাতৃগৰাকীক আজি ক্ষতিপূৰণ মজুৰি হওক 15,000 টকাৰ লগতে 6 মাহ মেটাৰ্নিটি লিভ আজি আৰম্ভ কৰিলে। এইটো ফুলজাৰি নহয়, এইটো বাস্তৱ কথা, এইটো এই বাজেটত উল্লেখ আছে। আমি বাগিচা চৰম আইনৰ 51 চনৰ চৰম আইনৰ দফা মতে আমি এখন LP স্কুল পাব লাগে চাহ বাগিচাত। আমি বিধানসভাত আলোচনা কৰোঁতে ক'লোঁ আমাক ME স্কুল লাগে। আজি আমি ME স্কুলৰ কথা কওঁতে মাননীয় মুখ্যমন্ত্ৰী বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেতিয়া এডুকেশ্যন মিনিষ্টাৰ থাকোঁতে ক'লে যে ME স্কুল নহয়, আমি হাই স্কুল, মডেল হাই স্কুল আৰু মডেল হায়াৰ ছেকেণ্ডেৰী স্কুল দিম। আৰু ইতিমধ্যে 218টা মডেল হাই স্কুল চাহ বাগিচাত হৈ আছে। ইয়াৰ কাৰণে কিমান টকা দিছে বাইদেউ? এবাৰত পঢ়ি ল'ব বাজেটটো, প্ৰায় 309 কোটি টকা। 309 কোটি টকা 218খন বিদ্যালয় নিৰ্মাণৰ কাৰণে আজি পুঁজি আবণ্টন দিছে। তাৰপিছতে মুখ্যমন্ত্ৰী আৱাস যোজনা, চাহ বাগিচাৰ মানুহ আৱাস যোজনা কল্পনা কৰিব পাৰে নেকি? যিসকলে গোলামী হিচাপে ব্যৱহাৰ হৈ থকা, সেই কেৱল কোম্পানী ঘৰটোত থকাৰ কোনো মাটি বাৰী অধিকাৰ নথকা এই নাগৰিকগৰাকী PMY ঘৰ কল্পনা কৰিব পাৰে নেকি? এইবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে বসুন্ধৰা 3ত একেবাৰে শিথিল নিয়মৰে তেওঁলোকক মাটি আবণ্টন দিয়া হ'ব। আৰু এই শ্ৰমিকসকলক PMY যিটো মুখ্যমন্ত্ৰী আৱাস যোজনাৰ 1,30,000 ভিতৰত 10% আজি ৰিজাৰ্ভ কৰিছে। 13,000 ঘৰ আজি এই চাহ শ্ৰমিকে পাব। এইটো বাজেটত উল্লেখ আছে। এই বাজেটটো এবাৰ পঢ়ি ল'ব যদি কোনোবাই চাহ বাগিচাৰ বুলি পঢ়া নাই, যদি 70 বছৰতো নপঢ়িলে এইবাৰ হ'লেও পঢ়ি লওক বাজেটটো, যে এইবাৰ এই কথাটো উল্লেখ আছে। তাৰ কাৰণে প্ৰায় 195 কোটি টকা মোটামুটি তাত পুঁজি আবণ্টন হ'ব। জগন্নাথ সমূহীয়া কমিউনিটি হল আৰু স্কিল ডেভেলপমেণ্ট চেণ্টাৰ, এই কমিউনিটি চেণ্টাৰ বাইদেউ মোৰ 10 মিনিট হ'ব। এই চেণ্টাৰত প্ৰায় 500টা তেনেকুৱা চেণ্টাৰ হ'ব, য'ত আমাৰ 750 কোটি টকা ইতিমধ্যে আবণ্টন দিছে। চাহ বাগিচাৰ শ্ৰমিকে কোনোদিন একাউণ্ট খোলাৰ কথা কল্পনা কৰা নাছিলে। 30 বছৰ কাম কৰাৰ পিছত কাবলিয়ে পইচা লুটি লৈ গৈছে, একাউণ্ট খুলি দেখালে। একাউণ্টৰ নামত আজি ধন পুৰস্কাৰ দিবলৈ চেষ্টা কৰিলে আৰু পাইছে। চৰ্দাৰক মোবাইল দিম বুলি ক'লে দি দেখাই দিলে, লাইন চকীদাৰক চাইকেল দিম বুলি ক'লে দি দেখাই দিলে। আজি বিনামূলীয়া বিদ্যুৎ সংযোগ আজি দি তাত প্ৰায় 75 কোটি বকেয়া দিবৰ কাৰণে 75 কোটি টকা আবণ্টন দিছে। মই ধন্যবাদ জনাইছোঁ। আজি কৈছে যে হয়, আমাৰ এগৰাকী জ্যেষ্ঠ বিধায়কে কৈ আছিলে যে চাহ বাগিচাত আমি চাহ বাগিচাৰ মানুহবিলাকে ৰাজকোষত 1000 কোটি হিচাপত কণ্ট্ৰিবিউশ্যন কৰি আছোঁ। 70 বছৰে নোপোৱাই এইবাৰ আমি পাবলৈ আৰম্ভ কৰিছোঁ। সেইকাৰণে মই এটা হিচাপ দেখিছোঁ, পাৰিলে লিখি লওক। জব 3rd গ্ৰেড 4th গ্ৰেড 3% ৰিজাৰ্ভ ফাইনেল হৈ গ'ল, কেবিনেট ডিচিশ্যন হৈ গ'ল, ফাইনেল হৈ গ'ল। আমি 3rd গ্ৰেড 4th গ্ৰেড পাম। 218খন মডেল স্কুলৰ কাৰণে 310 কোটি টকা ইতিমধ্যে বাজেট ঘোষণা হৈছে, পইচাটো আমি পাম। আৰু ইতিমধ্যে তাৰ কাৰণে পইচা এলটমেণ্ট হৈ গ'ল। মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কাৰণে 13,000 ঘৰত 195 195 কোটি টকা আমি তাত পইচা পাম। লেবাৰ হাউচ বিল, যিটো ইলেক্ট্ৰিক বিল আছিল, আগতে কাৰেণ্ট বিচাৰি গ'লোঁ আমি নাপাওঁ, কাৰণ যোগ্যতাও নাছিলে, অৰ্হতাও নাছিলে, আমি নাগৰিক হিচাপেও বিবেচিত হোৱা নাছিলোঁ। তাৰ কাৰণে 75 কোটি টকা ইতিমধ্যে আবণ্টন দিছে, য'ত এৰিয়াৰ পইচা আমাক পে'মেণ্ট কৰিব। চাহ বাগিচাত জগন্নাথ প্ৰভুৰ কাৰণে 755 কোটি টকা ইতিমধ্যে এলটমেণ্ট দিছে। টি টাইছ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট 305 কোটি টকা এলটমেণ্ট দিছে, য'ত এডুকেশ্যনৰ কথা জড়িত আছে, অন্যান্য ছ'চিয়েল ৰিফৰ্মছৰ কথা আছে। ধন পুৰস্কাৰৰ নামত ইতিমধ্যে 500 কোটি টকাৰ অধিক পইচা ইতিমধ্যে আবণ্টন দি আমি এই পইচাখিনি পালোঁ। JJM অৰ্থাৎ জল জীৱন মিছনৰ কথা ইয়াত হিচাপ কৰা নাই। কনষ্ট্ৰাকশ্যন অফ ICBP ৰোডৰ কথা ইয়াত মই হিচাপ কৰা নাই। ফ্ৰী ৰাচনৰ জৰিয়তে কিমান পাব তাৰো হিচাপ কৰা নাই।
অৰুণোদয়ত কিমান পাব হিচাপ কৰা নাই, আত্মসহায়ক জৰিয়তে কিমানে পাব, আৰু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতাৰ জৰিয়তে কিমান পাব তাৰ হিচাপ কৰা নাই। এনেকৈ যদি আমি হিচাপ কৰোঁ তেতিয়াহ'লে মই ভাবোঁ প্ৰথমবাৰৰ বাবে মাননীয় অজন্তা নায়ক বাইদেউ এগৰাকী মহিলা হৈও মহিলাৰ দুখ আৰ্তনাদ বুজি চাহ বাগিচাৰ মানুহৰ কাৰণে এইধৰণে কাম কৰাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আশা ৰাখিছোঁ যে মোদী ডাঙৰীয়াৰ সবকা সাথ সবকা বিকাশ, সবকা বিশ্বাস আৰু সবকা প্ৰয়াস এই নীতিৰে কাম কৰিছে। আমি যেতিয়া সৰু আছিলোঁ যেতিয়া কংগ্ৰেছৰ যেতিয়া ইলেকশ্যন কেম্পেইন হৈছিলে তেতিয়া কৈছিলে কংগ্ৰেছ কা হাত দুখীয়াকৰ ভাত বাগানীয়াকে মাই বাপ বুলি কৈছিলে। ইলেকশ্যনৰ সময়ত আমি মাই বাপ হৈ গৈছিলে আমাৰ। যেতিয়া ইলেকশ্যন পাৰ হৈ গৈছিলে তেতিয়া কাম কোম্পানী দিব, ঘৰ কোম্পানী দিব, ৰাচন কোম্পানী দিব, পানী কোম্পানী দিব, স্কুল কোম্পানী দিব, সব কোম্পানী দিব। সেইকাৰণে মই এইটো এটা সৰ্বহাৰা দুখীয়া শ্ৰমিক ৰাজ্যৰ হিতৰ কাৰণে এটা বাজেট আহিছে। এই বাজেটৰ সমৰ্থনত মই জনাইছোঁ আৰু অজন্তা নায়ক বাইদেউক বহুত বহুত ধন্যবাদ জনাইছোঁ। মই ভাবোঁ ধন্যবাদ কৃতজ্ঞতা কম হ'ব, ইয়াৰ ফলশ্ৰুতিত আমি অহা লোকসভা নিৰ্বাচনত চাহ বাগিচাৰ ভোট যাতে আমি 100% বিজেপিক দিব পাৰোঁ তাৰ কাৰণে আমাৰ চেষ্টা থাকিব। ধন্যবাদ। জয় জয় শ্ৰীৰাম। ধন্যবাদ। এতিয়া বক্তব্য ৰাখিব মাননীয় সদস্য শ্ৰী ৰবিৰাম নাৰ্জাৰী। তেখেত নাই, গতিকে এতিয়া বক্তব্য ৰাখিব মাননীয় সদস্য শ্ৰী আমিনুল ইছলাম জুনিয়ৰ। আপোনাৰ সময় 10 মিনিট দলে দিছে। মাননীয় সভাপতি বাইদেউ, আসলে এই বাজেটখন আমি অত্যন্ত সেন্সিটিভলি খুব মানে কেয়াৰফুলি চালোঁ আৰু চোৱাৰ পিছত যিখিনি টেকনিকেল পইণ্ট বহুকেইটা ডিছকাশ্যন হৈ গৈছে সেইখিনি মই আকৌ ছেকেণ্ড টাইম আনিব খোজা নাই। এতিয়া খালি মই কিছু ক্ষেত্ৰত 2-4টা ক্ষেত্ৰত আমি অলপ জাষ্ট দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। আজি শক্তি বা পাৱাৰ ছেক্টৰত আমি দেখিছোঁ যে নামৰূপ যিটো 25 মেগাৱাট অইল ইণ্ডিয়া লিমিটেডৰ লগত সৌৰ শক্তি আৰু সেউজ শক্তিৰ লগত 4091 কৰোৰ টকা বুজাবুজি চুক্তি হৈছে। সোলাৰৰ কাৰণে 1000 মেগাৱাটৰ টাৰ্গেট কৰা হৈছে। লোৱাৰ কপিলিত 120 মেগাৱাট টাৰ্গেট কৰি আৰম্ভ কৰা হৈছে আৰু লোড হেণ্ডেলিং কেপাচিটি যিটো 4272 মেগাৱাট ইনক্ৰিজ কৰা যিবিলাক পৰিকল্পনা কৰা হৈছে সেইখিনি ভাল পাইছোঁ। খালি এটা কথা আমি দেখিছোঁ যে এই গোটেইখিনিৰ ভিতৰত পাৱাৰ ছেক্টৰ যিটো ছাবচিডি থাকিব লাগিছিল বা ছাবচিডি আছে, সেই ছাবচিডি যদি আমি দেখা পাওঁ ৰাজস্থান 97%, মিজোৰাম 99%, বিহাৰ 80%, অসমত অনলি 47%। এই ছাবচিডিটো ইমান কম কিয় অসমত? বাকী ষ্টেটবিলাক কিমান ছাবচিডি কেনেকৈ দিব পাৰিছে? আমাৰ যথেষ্ট নৈ আছে, পাহাৰ আছে, পাৱাৰৰ যথেষ্ট আমাৰ কেপাচিটি বা কেপাবিলিটি থকা এটা ষ্টেট। এই ক্ষেত্ৰত কিন্তু আমি দেখিছোঁ যে এগ্ৰিকালচাৰ যিহেতু আমাৰ ষ্টেটৰ এটা মেইন বিষয়, এগ্ৰিকালচাৰ ফাৰ্মাৰ্ছবিলাকৰ কাৰণে কোনো ধৰণৰ ছাবচিডি ব্যৱস্থা ইয়াত দেখা নাই। আৰু BPL ফেমিলিবিলাকৰ যিখিনি বিল' পভাৰ্টি লেণ্ড তেখেতসকলৰ যিটো ছাবচিডি হ'ব লাগিছিল, এই ছাবচিডিটোৰ ক্ষেত্ৰত আমি এই শক্তি ডিপাৰ্টমেণ্ট যথেষ্টখিনি চাইলেঞ্চ আমি দেখা পাইছোঁ। আমি শ্ৰমিকৰ ক্ষেত্ৰত যদি আমি লক্ষ্য কৰোঁ দেখা যাব যে শ্ৰমিকৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে চাইল্ড লেবাৰৰ ক্ষেত্ৰত যথেষ্টখিনি এক্টিভিটি ভাল এক্টিভিটি লৈছে, মই ৱেলকাম কৰিছোঁ। এইটো আৰু ব্যাপকভাৱে কৰাৰ প্ৰয়োজন আছে, এইটো আমি অনুভৱ কৰিছোঁ। 16,000 শ্ৰমিকক বিধিগত সুৰক্ষাৰ অধীনত অনাৰ লগতে কৰ্মচাৰী ৰাজ্যিক বীমা ESI আৰু ভৱিষ্যনিধি PF হাজাৰ হাজাৰ শ্ৰমিকক সকাহ দিয়াৰ কথা কোৱা হৈছে। এইখিনি খালি মই এটা বাজেটত আমি এবচেণ্ট দেখিছোঁ যে আজি অসমত আনঅৰ্গেনাইজড যিটো লেবাৰ, যিখিনি শ্ৰমিক অৰ্গেনাইজড নহয়, দিন হাজিৰা কৰা হাজাৰ হাজাৰ শ্ৰমিক, ৰাতিপুৱা যদি আপুনি হাতীগাঁৱত যায় বা আমি যদি ৰাজমিস্ত্ৰী, কাঠমিস্ত্ৰী, প্লাম্বাৰ, ঠেলাৱালা, ৰিক্সাৱালা, হাজাৰ হাজাৰ শ্ৰমিক আমি দেখা পাইছোঁ। এই বিশাল এটা শ্ৰমিক জনৰাশি আমি কোনো ধৰণৰ অৰ্গেনাইজ কৰি তেখেতসকলক কোনো কাৰ্ড দি তেখেতসকলৰ কোনো সুৰক্ষা PF বা আমি ESIৰ আণ্ডাৰত আনিব পাৰোঁ নেকি? আমি অসমৰ হাজাৰ হাজাৰ লাখ লাখ শ্ৰমিক আজি বহিৰাজ্যত গৈ আছে, তেখেতসকলৰ কাৰণে কিবা প্লানিং কৰিব পাৰি নেকি? এই বিষয়ত এই শ্ৰমিকসকল অকল
পাৰ্টিকুলাৰ কিছু শ্ৰমিক নহয়, যিখিনি আনঅৰ্গেনাইজ লেবাৰ আছে এইখিনিক অৰ্গেনাইজ কৰি আমি অসমৰ বিভিন্ন সুবিধা প্ৰদান কৰিব পাৰোঁ নেকি বা তেখেতসকলৰ আমি চৰকাৰৰ আওতাত আনিব পাৰি নেকি, এই সম্পৰ্কত বাজেটত যথেষ্টখিনি আমি চাইলেণ্ট থকা দেখা পাইছোঁ। এইটো এটা গুৰুত্ব সহকাৰে চিন্তা কৰাৰ বিষয়। এডুকেশ্যন ডিপাৰ্টমেণ্টত আমি দেখিছোঁ যে কিছু স্কুলৰ যথেষ্টখিনি আন্তঃগাঁথনি উন্নয়নৰ কথা কোৱা হৈছে। ক্লাছ 9, ক্লাছ 11, তাৰপিছত স্নাতক, PG এইবিলাকৰ কাৰণে পইচা ধাৰ্য কৰা হৈছে 10,000, 12,500 and 15,000। এইটো এটা আমি এনকাৰেজ কৰা বুলি ভাবিম। কিন্তু এট দ্য ছেম টাইম ৰিচাৰ্চৰ কাৰণে মই অত্যন্ত অনুভৱ কৰিছোঁ, ৰিচাৰ্চ ৱাৰ্ক যিবিলাক কৰে, যিবিলাক ৰিচাৰ্চাৰ্ছ আছে, এডুকেশ্যনৰ যিখিনি হায়াৰ এডুকেশ্যন ৰিচাৰ্চৰ ক্ষেত্ৰত কিন্তু এই বাজেটত কোনো ধৰণৰ ব্যৱস্থা হোৱা নাই। মই ভাবোঁ এইটো এটা অত্যন্ত জৰুৰী বিষয়, ৰিচাৰ্চাৰবিলাককো এটা ব্যৱস্থা কৰিব লাগে। আৰু যথেষ্টখিনি পইচা স্কুল এডুকেশ্যন, হায়াৰ এডুকেশ্যন এইবিলাকত যথেষ্টখিনি পইচা ধৰা হৈছে, মই ডিটেইলছত যাব খোজা নাই। কিন্তু আমি দেখিছোঁ যে এট দ্য ছেম টাইম 6,000 স্কুল এমালগেশ্যন তথা বন্ধ কৰি দিয়া হ'ল। কিহৰ কাৰণে বন্ধ কৰি দিয়া হ'ল, কিহৰ কাৰণে স্কুলৰ ছাত্ৰ কমিলে? অসমৰ জনসংখ্যাটো কমা নাই, অসমৰ জনসংখ্যাটো ঊৰ্ধ্বগামী হৈ আছে, স্কুল কিয় কমিলে? কাৰণটো আমি ফহিয়াই চাইছোঁনে? স্কুল যিহেতু 6,000 স্কুল যেতিয়া কমাই দিয়া হ'ল, এই ছাত্ৰবিলাক ক'ত গৈ আছে? ড্ৰপ আউট হৈ আছে নে প্ৰাইভেটাইজেশ্যনৰ প্ৰতি গৈ আছে? যদি প্ৰাইভেটাইজেশ্যন গৈ আছে, প্ৰাইভেটাইজেশ্যন কিয় গৈ আছে? এট দ্য ছেম টাইম আমি দিল্লীত দেখিছোঁ মানুহ প্ৰাইভেটাইজেশ্যন বাদ দি চৰকাৰী খণ্ডত আহি আছে। আমি অসমত কিয় প্ৰাইভেটাইজেশ্যন পিনে গৈ আছে বা চৰকাৰী স্কুল বন্ধ কৰিব লগা হৈছে? ইয়াত ৰিচাৰ্চৰ প্ৰয়োজন আছে। কেইমিনিট? আপোনালোকৰ দলৰ আৰু দুগৰাকী সদস্য আছে আৰু 10 মিনিট টাইম আছে আপোনালোকৰ, সেইকাৰণে মই আমাৰ 50 মিনিট, 20 মিনিট আৰু 30 মিনিট দিয়া হৈছে আৰু 30 মিনিট আছে। দলৰ সময়ত আৰু 10 মিনিট আছে। ঠিক আছে, মই শ্বৰ্টকাট হেক কৰি আছোঁ। তো এই ক্ষেত্ৰত আমি দেখিছোঁ যে কেইদিন আগতে ইণ্ডিয়ান গভৰ্ণমেণ্টৰ এটা ছাৰ্ভে 32% ষ্টুডেণ্টছ অসমৰ কামৰূপ ৰুৰালৰ 32% ষ্টুডেণ্টে ক্লাছ 2ৰ যিখিনি টেক্সট বুক তেখেতসকলে পঢ়িব নোৱাৰে। দেট ইজ দ্য এডুকেশ্যন কোৱালিটি, দেট ইজ দ্য ইকুৱালিটি এডুকেশ্যন আমাৰ ইয়াত হৈ আছে। শিক্ষকবিলাক বেলেগ বেলেগ কামত চেঞ্চাৰ চিটিউটোত ব্যস্ত হৈ থাকে। তো চ' আল্টিমেটলি আমি এই খিচুৰি খোৱাৰ যিটো ছিষ্টেম কৰিছোঁ, মিড ডে মিল যিটো ছিষ্টেম কৰিছোঁ, এইবিলাকৰ জৰিয়তে কিন্তু আমাৰ চৰকাৰী শিক্ষাটো এটা সহান যাত্ৰা আৰম্ভ হৈছে। এতিয়া ইম্পৰ্টেণ্ট বিষয় মই এটা বেলেগ বিষয় আহিব খুজিছোঁ। আজি যদিও এইটো কথা আমি আনিব নালাগিছিল, মাইনৰিটি ডেভেলপমেণ্টৰ কাৰণে আমি দেখিছোঁ যে টোটেল মাইনৰিটি ডেভেলপমেণ্টৰ কাৰণে 91.67 কৰোৰ দিয়া হৈছে মাইনৰিটি। এই মাইনৰিটি ডেভেলপমেণ্টত আমি যদি হিচাপ কৰোঁ, মাইনৰিটিৰ ভিতৰত কোন কোন পৰে? 14 মিলিয়ন, দেট মিনছ 100 মানে ইষ্টিমেটেড 14 মিলিয়নছ মুছলিমছ, খ্ৰীষ্টানছ 11,66,000, বুদ্ধিষ্ট 54,993, Jain 25,949, Sikh 20,672. That means 1,52,67,614. আৰু এইখিনি যদি আমি হিচাপ কৰোঁ দেখা যাব যে প্ৰায় 42% ইয়াত পপুলেশ্যন ইয়াত আছে। এইখিনিৰ কাৰণে পইচা দিয়া হৈছে 91.67 কৰোৰ। এট দ্য ছেম টাইম BTADৰ মই বেয়া পোৱা নাই, BTADটো ডেভেলপমেণ্ট লাগিব। BTAD ডেভেলপমেণ্টৰ কাৰণে যদি আমি দেখা পাওঁ 3,782.59 কৰোৰ। সিহঁতৰ পপুলেশ্যনটো কিমান আছিল? 1.45 মিলিয়ন। দেট মিনছ অনলি 4.53% অফ দ্য ষ্টেট পপুলেশ্যন। ছেকেণ্ড আমি যদি যাওঁ, টি ট্ৰাইবছ বহুত যথেষ্ট দিছে, আৰু দিয়ক, মই ভাল পাওঁ, তেখেতসকলে পাব লাগে, অত্যন্ত বঞ্চিত জনগোষ্ঠী। তেখেতসকলে এটা হিউজ এটা পপুলেশ্যন, দেট মিনছ 7 মিলিয়ন, 20% অফ দ্য টোটেল পপুলেশ্যন অফ দ্য ষ্টেট। আৰু তেখেতসকলৰ অনলি 75 কৰোৰ এটা ইলেক্ট্ৰিচিটিৰ কাৰণে, পাৱাৰৰ কাৰণে কাট আপ কৰিব, আৰু 305.45 কৰোৰ তেখেতসকলে ব্যৱস্থা কৰিব। এই ক্ষেত্ৰত আমি দেখিছোঁ যে তেখেতসকলৰ যিটো এই ব্যৱস্থাটোৰ জৰিয়তে কিন্তু মাৰাত্মকভাৱে এটা ক্ষতি কৰা হৈছে। মাইনৰিটিকৰণ যিখিনি ধৰা হৈছে, আমি যদি টোটেল পপুলেশ্যনটো 1,52,67,614 আৰু এই পপুলেশ্যনটো যদি 91.67 কৰোৰ দি আমি ডিভাইড কৰোঁ, দেখা যাব এইটো অত্যন্ত ন্যূনতম, অত্যন্ত সৰু। ইয়াৰ আগতেও আমি গভৰ্ণৰ স্পিচত আমি এটা কথা কৈছিলোঁ যে স্তৰৰ কথাটো ইয়াত উজ্জ্বল ৰখা হৈছে, কোনো ধৰণৰ পইচা ব্যৱস্থা কৰা হোৱা নাই। আজি মানে ইৰোশ্যন ব্যৱস্থাটো কোনো ধৰণৰ বেলেগ ৰূপতে ইয়াত অনা হোৱা নাই। তো স্তৰৰ পপুলেশ্যনৰ ডেভেলপমেণ্টৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰা হোৱা নাই। এই গোটেইখিনি বিষয় আমি অত্যন্ত চেঞ্চিটিভ দেখিছোঁ। এইকাৰণে এই বাজেটটোক আমি
জনমুখী বাজেট হিচাপত আখ্যা দিব নোৱাৰোঁ এই বাজেটটোৱে আজি স্কুলৰ 332 স্কুল ইয়াত বিল্ডিং গ্ৰাণ্ট ধৰা হৈছে মই বুজি পোৱা নাই যে এই ক্ষেত্ৰত মই একদম স্বাৰ্থপৰৰ নিচিনা ক'ব লগা হৈছে ইয়াত মোৰ সাউথ শৰ্মা মানকাছাৰ ডিষ্ট্ৰিক্ট নাই 320 স্কুলত বিল্ডিং গ্ৰাণ্ট দিয়া হৈছে 3বাৰ 4বাৰকৈ মই লিষ্ট দিছোঁ দক্ষিণ শালমাৰ মানকাছাৰ জিলা মোৰ মানকাছাৰ সমষ্টি কোনো কোনো সমষ্টি 3টা 4টালৈকে 7 কোটি টকা দিয়া হৈছে কিয় মোৰ ডিষ্ট্ৰিক্টটো বঞ্চিত কৰা হ'ল কিয় মোৰ সমষ্টিটো বঞ্চিত কৰা হ'ল এই লিষ্টত কিন্তু ইয়াৰ নাম অহা নাই তো এই কথাবিলাক আমি লক্ষ্য কৰিছোঁ অত্যন্তভাৱে এই বাজেটটোৰ পক্ষপাতিত্বমূলক বাজেট হৈছে এই বাজেটৰ হাৰশূন্য এটা বাজেট কিছু মানুহক নিৰ্বাচন কেন্দ্ৰিক এটা বাজেট হৈছে যদি আমি টোটেল পপুলেশ্যন ডেভেলপমেণ্ট কৰিব বিচাৰোঁ ভাৰতবৰ্ষৰ 5টা ৰাজ্যৰ ভিতৰত ল'ব বিচাৰোঁ তেতিয়াহ'লে 42% পপুলেশ্যনক কিন্তু সমানভাৱে মুছলিম শিখ জৈন খ্ৰীষ্টান সবকে সমানভাৱে আগুৱাই আনিব লাগিব এইখিনি কথা আমি অনুভৱ কৰিছোঁ ধন্যবাদ থেংক ইউ আপোনালোকৰ দলৰ আৰু 6 মিনিট বাকী আছে এতিয়া নেক্সট স্পিকাৰ কৃষ্ণ কমল তাঁতী 5 মিনিটত শেষ কৰিব মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ সভ্যতা সংস্কৃতিয়ে আমাক প্ৰকৃতি প্ৰেম শিকায় আমি আমাৰ যেতিয়া পূজা অৰ্চনা চলে তাত আমি পঞ্চপল্লৱ আমি ব্যৱহাৰ কৰোঁ আমৰ পাত আমি ব্যৱহাৰ কৰোঁ আমি বট গছৰ পাত ব্যৱহাৰ কৰোঁ আহতৰ পাত ব্যৱহাৰ কৰোঁ আৰু সমান্তৰালভাৱে আমাৰ যি বড়ো জনগোষ্ঠীয় লোক আছে তেওঁলোকে বৃক্ষ পূজা কৰে বাথৌ পূজা কৰে আমি চাহ জনগোষ্ঠীয় লোকসকলে আমি কৰম বৃক্ষজোপাক আমি পূজা কৰা দেখা পোৱা যায় এই প্ৰকৃতি প্ৰেম আচলতে আমাক আমাৰ সংস্কৃতি আৰু সভ্যতাই আমাক দেখাইছে কিন্তু আমি যদি দেখা পাওঁ এই পৃথিৱীৰ ওপৰত যথেষ্ট এক্সপ্লইটেশ্যন হৈছে আৰু মানুহে এক্সপ্লইট কৰিছে আজি ফসিল ফিউল ব্যৱহাৰ কৰা হৈছে আমি দেখিবলৈ পাইছোঁ মই এটা ভজন গাই দিব বিচাৰিছোঁ বৈষ্ণৱ জন তো তেনে কহিয়ে যে পীৰ পৰাই জানে ৰে সেইজনে প্ৰকৃত বৈষ্ণৱ যোনে আনৰ পীড়া বা আনৰ ব্যথা বুজি পায় আৰু আজি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই যে পৃথিৱীয়ে যে কৈ আছে নিজৰ ব্যথাৰ কথা সেইখিনি উপলব্ধি কৰিছে আৰু আজি অমৃত বৃক্ষ আন্দোলন আমাৰ অসমত ইতিমধ্যে আমি সম্পন্ন কৰিছোঁ 1 কোটি আমি গছ পুলি ৰোপণ কৰিলোঁ কোনোবাই কৈছে এই বাজেটখন দূৰদৰ্শী বাজেট নহয় মই তেওঁলোকক ক'বলৈ বিচাৰিছোঁ এই দূৰদৰ্শিতা হয়তো আৰু কোনো কেতিয়াও প্ৰদৰ্শন কৰিব নোৱাৰে যে 100 বছৰৰ পিছৰ অসমখনৰ কথা চিন্তা কৰি আজি কোনোবাই বৃক্ষৰোপণৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিছে 1 কোটি গছ পুলি ৰোপণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এই বাজেটে আমি দেখিছোঁ বাজেটতে যে 3 কোটি বৃক্ষ আমি গছ পুলি ৰোপণৰ বাবে আমাৰ আঁচনি আমি গ্ৰহণ কৰিছোঁ সেইকাৰণে কৈছোঁ এই দূৰদৰ্শিতা হয়তো আমাক আৰু কোনো দেখাব নোৱাৰে কোনোবাই কৈছে যে অসমত যথেষ্ট গছ আছে আকৌ গছ পুলি ৰোপণ কিয় কৰিব লাগে তেনেকুৱা কৈছে মই ভাবোঁ 200 বছৰৰ আগত কোনোবাই যদি চাহ গছজোপাৰ বা চাহ গছ পুলিটো ৰোপণ নকৰিলে হয় হয়তো চাগৈ আজি অসমৰ যি পৰিচয় চাহক লৈ পেলাই সেই পৰিচয় হয়তো আজি নাথাকিলে হয় সেইকাৰণে কৈছোঁ এই দূৰদৰ্শিতা আচলতে 100 বছৰৰ পিছৰ অসমখনৰ কথা চিন্তা কৰা হৈছে ভৱিষ্যত প্ৰজন্মৰ কথা চিন্তা কৰা হৈছে আৰু তাৰ কাৰণে এই বৃক্ষ ৰোপণ কৰা হৈছে আজি আপোনালোকে দেখিব যে আজি আমাৰ প্ৰধানমন্ত্ৰী মহোদয় তেখেতে প্ৰধানমন্ত্ৰী সূৰ্যোদয় যি যোজনা লৈছে তাৰ দ্বাৰা 1 কোটি দৰিদ্ৰ লোকক আচলতে সোলাৰ যি তেওঁলোকৰ ৰুফটপত সোলাৰৰ যি ব্যৱস্থা কৰা হ'ব বুলি ঘোষণা কৰা হৈছে মই ভাবোঁ এই দূৰদৰ্শিতা আচলতে আমি যদি উপলব্ধি কৰোঁ আমি যদি চাওঁ আচলতে এই গোটেই মানে বিশ্বখনৰ কথা চিন্তা কৰি পেলাই এই পৃথিৱীখনৰ চিন্তা কৰি পেলাই দূৰদৰ্শিতা চিন্তা কৰি পেলাই এই আঁচনিসমূহ লৈছে আজি আমি দেখিবলৈ পাইছোঁ যে আমাৰ ইয়াতে গ্ৰীণ যি নতুন বৈদ্যুতিক বাহনৰ পঞ্জীয়ন মাচুল ৰেহাই কৰা হৈছে আমি এনেকুৱা এখন অসমৰ কথা চিন্তা কৰি আছোঁ যি অসমত হয়তো পলিউশ্যন নাথাকিব বা তেনেকুৱা ধৰণৰ আমি চিন্তা কৰিছোঁ কাৰণ আমি যদি দিল্লীলৈ যাওঁ এটা বগা চাৰ্ট যদি আমি পৰিধান কৰি পেলাই ওলাই যাওঁ আমি দেখিবলৈ পাওঁ সন্ধিয়া যেতিয়া আমি ঘূৰি আহোঁ তেতিয়া গোটেই চাৰ্টটো ক'লা হৈ যায় মই ভাবোঁ আমি এনেকুৱা এখন অসম ৰূপান্তৰিত কৰিব বিচাৰিছোঁ যে দিল্লীৰ মানুহ যদি ভাল বিশুদ্ধ বোলে অক্সিজেন ল'বৰ কাৰণে শ্বাস প্ৰশ্বাস ল'বলৈ কাৰণে তেওঁ ভৱিষ্যত দিনত এই অসমলৈ তেওঁলোকে যাতে আহে তেনেকুৱা এটা অসম নিৰ্মাণ কৰিবৰ কাৰণে আমি যত্ন কৰিছোঁ আমি 200খন বৈদ্যুতিক বাছৰ চলাচল
2024 আৰু 25 বৰ্ষত আমি কৰিছিলোঁ আৰু এই বৰ্ষটো আমি 100খন আৰু বিদ্যুৎ চালিত বাহনৰ কথা আমাৰ এই বাজেটত আমি দেখিবলৈ পাইছোঁ। আমি যদি লক্ষ্য কৰোঁ যে 25 মেগাৱাট সৌৰশক্তি প্ৰকল্পকে ধৰি আমাৰ অসম শক্তি উৎপাদন নিগম লিমিটেড আৰু অইল ইণ্ডিয়া লিমিটেডৰ মাজত বুজাবুজি হৈছে 4091 কোটি টকাৰ এটা স্বাক্ষৰিত হৈছে। মই ভাবোঁ এই যে সৌৰশক্তিৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে এই চৰকাৰখনে যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। ইয়াৰ পৰা আমি এটা বস্তু অনুমান কৰিব পাৰিছোঁ যে এই বাজেটখন আচলতে এটা বছৰৰ বাজেট নহয়, এই বাজেট হৈছে দূৰদৰ্শিতাৰ বাজেট, এই বাজেট হৈছে 100 বছৰৰ পিছৰ বাজেট। আৰু মই বিভিন্ন সময়ত আমি উপলব্ধি কৰোঁ যে আমাৰ যি অসমৰ যি ঘৰৰ আৰ্হি আসাম টাইপ ঘৰবোৰ, আমি যদি সেই আসাম টাইপৰ ঘৰত আমি যি টিং ব্যৱহাৰ কৰোঁ তাৰ ওপৰত যদি আমি সোলাৰ পেনেল প্ৰতি ঘৰ মানুহে যদি ব্যৱহাৰ কৰে নিশ্চিতভাৱে আমি সেল্ফ সাফিচিয়েণ্ট সেল্ফ ৰিলায়েণ্ট হ'ব পাৰিম শক্তিৰ দিশত। আৰু আমাৰ চৰকাৰখনে এটা ল আনিবলৈ কাৰণে বিচাৰিছে যে যি লোকে ইয়াত ব্যক্তিগতেই হওক বা চৰকাৰী গৃহই নিৰ্মাণ কৰিব অনাগত দিনত তেওঁলোকে যাতে নিজৰ ৰুফটপত সোলাৰ পেনেল ব্যৱহাৰ কৰে। মই ভাবোঁ এনেকুৱা দূৰদৰ্শিতাৰ নিদৰ্শন বেলেগ চৰকাৰে কেতিয়াও হয়তো দেখাব নোৱাৰে। ইয়াৰ লগতে মই আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে আমাৰ মুখ্যমন্ত্ৰীৰ যি সংগ্ৰহালয়ৰ যি বাজেটত আহিছে মই ভাবোঁ অতিকে প্ৰয়োজনীয় আছিল, কাৰণ পূৰ্বৰ মুখ্যমন্ত্ৰীসকলে কি কৰিলে তেওঁলোকৰ কি কৃতিত্ব আজি বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই অসমখনৰ কাৰণে কি কৰিছে সেইটো অতিকে প্ৰয়োজন আছে, ভৱিষ্যত প্ৰজন্মৰ কাৰণে প্ৰয়োজন আছে। তেখেতৰ যি দূৰদৰ্শিতা আমি দেখিবলৈ পাইছোঁ। আজি কোনোবাই সমালোচনা কৰিছে তেখেতক বাল্য বিবাহ ৰোধ কৰাৰ বাবে তেখেতে যি আদৰ্শ দেখাইছে তাৰ কাৰণে কোনোবাই হয়তো তেখেতক সমালোচনা কৰিছে, কিন্তু অনাগত দিনত অসমে তেখেতক কিন্তু স্মৰণ কৰিব তেখেতৰ দিনত তেখেতে কি ব্যৱস্থা গ্ৰহণ কৰিছে। আজি 1 লাখ ভূমি তেখেতে বেদখল মুক্ত কৰিছে, তেখেতৰ নেতৃত্বত হৈছে এই অসমখনত হৈছে। যিসকল বুবা প্ৰাণী যিসকল আছে, আমি পশুসকলৰ কথা হয়তো চিন্তা নকৰোঁ, আমি কাজিৰঙাত যি বন্য জন্তু আছে তেওঁলোকৰ কথা চিন্তা নকৰোঁ, কিন্তু তেওঁলোকৰো চিন্তা তেওঁলোকৰো কথা শুনিব পাৰিছে এইজন মুখ্যমন্ত্ৰীয়ে। আৰু তেওঁলোকৰ কাৰণে বুঢ়া চাপৰিত তেওঁ বেদখল মুক্ত কৰিছে এইজন মুখ্যমন্ত্ৰীক আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীকো আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ। নেক্সট অনাৰেবল মেম্বাৰ দেৱব্ৰত শইকীয়া। মাননীয় উপাধ্যক্ষ মহোদয়, আজি 2024-25 চনৰ বাজেটৰ অসম বাজেটৰ যি আলোচনা এই আলোচনাত অংশগ্ৰহণ কৰিম। মহোদয়, এই বাজেটখন বিগত বৰ্ষসমূহৰ তুলনাত যথেষ্ট ৰসহীন বুলিয়ে ক'ব বিচাৰিম, কাৰণ ইয়াৰ পূৰ্বৰবিলাকত কবিতা শ্লোক আদি ভৰ্তি হৈ আছিল, কিন্তু এইবাৰ মাত্ৰ সকলোৰে কল্যাণ হওক এই শ্লোকহে মই ইয়াত বিচাৰি পাইছোঁ, কিন্তু ভিতৰত সকলোৰে কল্যাণ মই দেখা পোৱা নাই। সেয়েহে বাজেটখন গতানুগতিক নতুনত্বহীন আৰু নিৰ্বাচনৰ সন্মুখত থকাৰ বাবে ভোটাৰক আকৃষ্ট কৰিবলৈ আৰু বিশেষকৈ কেতবোৰ ধৰ্মীয় অনুষ্ঠানক উৎসাহিত কৰিবলৈ কৰা বাজেট। ইয়াত নতুন কথা নাই, যোৱাবাৰৰ বহুখিনি কথা ৰিপিট হৈছে, কিন্তু সেই ৰিপিট হোৱা কথাখিনিও ৰূপায়ণৰ তথ্য ইয়াত আমি পোৱা নাই। উপৰ্যুপৰি ঋণ আৰু নতুন হিতাধিকাৰী সৃষ্টি হৈছে বাজেটখনৰ মূল কেন্দ্ৰবিন্দু। প্ৰায় 1.5 লাখ কোটি টকা ধাৰ অসমৰ হ'ব বুলি কেন্দ্ৰীয় ৰাজ্যিক বিত্তমন্ত্ৰীয়ে লোকসভাত ঘোষণা কৰিছে, আৰু যেতিয়া নিজস্ব ৰাজহ অৰ্জন নহয় তেনে সময়ত চৰকাৰে বাৰম্বাৰ ঘোষণা কৰিলেও বাজেটখনত আত্মনিৰ্ভৰশীলতা আমি দেখা নাপাওঁ। চৰকাৰৰ ঘোষণাসমূহৰ পৰাই এই বাজেটখন হিতাধিকাৰী সৃষ্টিৰ বাজেট হিচাপে পৰিগণিত হয়। মহোদয়, ৰাজ্য চৰকাৰৰ নিজস্ব ৰাজহ যেনেধৰণে বৃদ্ধি হ'ব লাগে এই বাজেটত তেনেধৰণে বৃদ্ধি হোৱা নাই। কেন্দ্ৰৰ পৰা পাবলগীয়া বিভিন্ন শিতানৰ প্ৰাপ্তিও কম হৈ আহিছে। যি আমি কম্পেনচেশ্যন পাইছিলোঁ এই বছৰ আৰু আগন্তুক বছৰত আমি নাপাওঁ। অনুৰূপ ধৰণেৰে যি ডিভলিউশ্যন ফাণ্ড, সেই ডিভলিউশ্যন ফাণ্ডো কমি আহিছে। তেনে ক্ষেত্ৰত ৰাজ্যখনৰ বিভিন্ন ব্যয়
কৰিবলৈ পুঁজি আহৰণ কৰাৰ একমাত্ৰ মূল উপায় হৈছে ঋণ আৰু এই ঋণ ল'বলৈ আমি FRBM এক্টত বা GSDP যি শতাংশ লাগে সেই শতাংশ এচিভ কৰিবলৈ ঘৰুৱা উৎপাদন বৃদ্ধি কৰিব লাগিব আৰু সেই চৰকাৰে যিকোনো উপায়েৰে GSDP GDP বঢ়োৱাৰ প্ৰচেষ্টা হাতত লৈছে পিছে ঘৰুৱা উৎপাদনৰ প্ৰকৃত তথ্য দিয়া হোৱা নাই এই বছৰটোত বাজেটখনৰ নিজস্ব 2022-21 তুলনাত 21-22 চনৰ ঘৰুৱা উৎপাদনৰ বৃদ্ধি হাৰ 16.7% বুলি কোৱা হৈছে তাৰ পৰৱৰ্তী বছৰত 19.8% দেখুওৱা হৈছে ৰাজ্যৰ মুঠ ঘৰুৱা উৎপাদন কৃষি আৰু উদ্যোগ আৰু সেৱা খণ্ডৰ ওপৰত নিৰ্ভৰ কৰে কৃষি খণ্ডত 20-21 চনত ঘৰুৱা উৎপাদনলৈ অৱদান আছিল 27.7% 2021-22 চনত ই হ্ৰাস হৈ 24% হৈছিল উদ্যোগ খণ্ডত বৃদ্ধিৰ হাৰ 6.3 আৰু সেৱা খণ্ডৰ বৃদ্ধিৰ হাৰ মাত্ৰ 1.3% হে এই তিনিটা খণ্ডৰ সহযোগত মুঠ ঘৰুৱা উৎপাদনৰ পৰিমাণ 21-22 চনত 16.4% কেনেকৈ বৃদ্ধি হ'ল হেয়া এক হাতৰ একেদৰে 22-23 চনত কৃষি খণ্ডত বৃদ্ধিৰ হাৰ দেখুওৱা হৈছে 5% উদ্যোগ খণ্ডত বিশেষ কোনো বৃদ্ধি নাই বৰঞ্চ ই 5.5% হৈছে আনহাতে সেৱা খণ্ডত বৃদ্ধিৰ হাৰ 1%তকৈ কম 0.9% তেনেস্থলত এই ঘৰুৱা বৃদ্ধি এই বছৰ 19% ধাৰ্য কৰা হৈছে এই বছৰ আমাৰ নিজৰ ওন টেক্স 34,148 কোটি টকা সেন্ট্ৰেল শেয়াৰ প্ৰায় 40,000 কোটি টকা সেন্ট্ৰেল স্কিমৰ পৰা 23,196 কোটি টকা আৰু লোন প্ৰায় 29,000 কোটি টকা ল'ব লাগিব যি সময়ত দৰমহা পেনশন আৰু ঋণৰ সুদ হিচাপে 63,000 কোটি টকাতকৈ কিছু অধিক ব্যয় কৰিব লগা হ'ব এইখিনি সময়তে কেন্দ্ৰ চৰকাৰৰ পৰা পাবলগীয়া বিভিন্ন আঁচনিৰ অনুদানসমূহ আমাৰ হ্ৰাস হৈছে প্ৰধানমন্ত্ৰী গ্ৰাম যোজনাৰ 1,01,343 টকাৰ পৰিৱৰ্তে 72,000 হৈছে ঠিক তেনেকৈ স্বচ্ছ ভাৰত মিছনত যোৱা বছৰৰ 77,983 লাখৰ বিপৰীতে 65,270 লাখ ধাৰ্য হৈছে AIBP আঁচনিৰ অধীনত যোৱা বছৰৰ 34,542 কোটি টকাৰ বিপৰীতে এই বছৰ ধাৰ্য কৰা হৈছে মাত্ৰ 20,033 কোটি টকা প্ৰধানমন্ত্ৰী আৱাস যোজনা দিব্যাংগসকলৰ হেল্থ মিছন অনুৰূপ ধৰণে মহাত্মা গান্ধী এনৰেগাৰ যোৱা বছৰৰ 1,71,000 লাখৰ বিপৰীতে এই বছৰ ধাৰ্য কৰা হৈছে 94,984 লাখ সেয়ে এই চৰকাৰখনৰ যিসমূহ কেন্দ্ৰীয় আঁচনিৰ সহযোগত কৰিব লগা পৰিকল্পনা সেইখিনিও কিমান দূৰ ৰূপায়িত হ'ব সেই কথাটোও চিন্তনীয় মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীক 2 লাখৰ পৰা 5 লাখ টকা অনুদান হিচাপে আগবঢ়াবলৈ কথা কোৱা হৈছে 2 লাখৰ ভিতৰত এতিয়া 1 লাখতকৈ প্ৰায় 1 লাখে আবেদন কৰিছে এই স্কিমটোৰ প্ৰতি যুৱকসকলৰ কিয় ইচ্ছা হোৱা নাই সেই কথাটো চাবলগীয়া কাৰণ ইয়াৰ পূৰ্বেও নিৰ্বাচনৰ প্ৰাগ মুহূৰ্তত স্বয়ং আঁচনি আৰু পুনৰ স্বয়ং আঁচনিৰ যোগেদি এনেধৰণৰ নিবনুৱাসকলক বিভিন্ন আঁচনিত অন্তৰ্ভুক্ত কৰি আত্মনিৰ্ভৰ কৰা হ'ব বুলি কোৱা হৈছিল কিন্তু সেই আঁচনিসমূহ সফল ৰূপায়ণ নহ'ল ঠিক তেনেকৈ অসমৰ থলুৱা যুৱক যুৱতীক PWD বিভাগ আৰু অন্যান্য বিভাগৰ ঠিকাদাৰ কৰিবলৈ চৰকাৰে সাহায্য দিব বুলি কৈছিল সেইখিনি সময়ত কিন্তু লোক নিৰ্মাণ বিভাগৰ সিকিউৰিটি মনি বৃদ্ধি কৰাৰ বাবে ঠিক তেনেকৈ কোনো কাম নোপোৱাৰ বাবে তথাপিতো তেওঁলোকে দিব লগা সিকিউৰিটিৰ বাবে অসমীয়া ঠিকাদাৰ সংখ্যাও কমি গৈছে আৰু পাওনা দিব লগা আছে যিসমূহ চৰকাৰী কাম কৰাৰ বাবে সেইখিনিৰ বাবেও এই বাজেটত বিশেষ সুবিধা দিয়া দেখা হোৱা নাই মহোদয় মহিলা আত্মসহায়ক গোটসমূহক বিভিন্ন প্ৰকাৰে উৎসাহ জনাবলৈ সাবসিডিৰ ব্যৱস্থা কৰা হৈছে যোৱা সময়ছোৱাত কনকলতা আঁচনি আছিল এই তাৰ অনুদানত লাখ টকালৈকে গোটসমূহক অনুদান দিয়া হৈছিল এইবাৰ লাখপতি বাইদেউ আঁচনিৰ কথা কোৱা হৈছে প্ৰথম 10,000 তাৰপিছত 25,000 আৰু এনেকৈ যোৱা সময়ছোৱাত যিমান পুঁজি এই মহিলা আত্মসহায়ক গোটসমূহৰ বাবে দিয়া হ'ল সেই পুঁজিসমূহ কেনেধৰণে ব্যৱহাৰ হ'ল তাৰ পৰা আমি কি আউটপুট পালোঁ কেনেধৰণৰ প্ৰডাক্ট আমি পালোঁ বজাৰত সেইখিনি কৰি পেলাই তেওঁলোকে কিমান স্বনিৰ্ভৰ হ'ব পাৰিলে তাৰ কোনো উল্লেখ যোৱা সময়ছোৱাত বিধানসভাৰ মজিয়াত কোনো প্ৰতিবেদনত আমি পোৱা নাই সেই গতিকে ৰাষ্ট্ৰীয় যি আমাৰ ৰাজ্যিক গ্ৰাম্য মিছন মহিলা SLRM তাৰ এটা
আউটপুট অডিট হ'ব লাগে, আউটপুট বাজেটৰ হ'ব লাগে, যাতে আমাৰ যি ৰাইজৰ কৰ কাটলেৰে মহিলাসকলক উৎসাহিত কৰিবলৈ লোৱা আঁচনিসমূহ, সেই আঁচনিসমূহৰ ৰূপায়ণ সম্পৰ্কে অসমৰ জনগণেও জানিব পাৰে। মহোদয়, হিতাধিকাৰী সৃষ্টি কৰিছে আৰু সেই গতিকে এই আঁচনি এবাৰ নগৰীয়া অঞ্চললৈ লৈ যাব আৰু যিখিনি পুঁজি সৎব্যৱহাৰ হয় যাতে তাৰ বাবে চেষ্টা কৰিব লাগিব। চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতি দৈনিক 12 কিলোমিটাৰকৈ ৰাস্তা প্ৰতিটো অঞ্চলত হোৱাৰ কথা কৈছে, ভাল কথা, কিন্তু পুৰণা ৰাস্তাসমূহ বা যিসমূহত এতিয়াও PWD বিভাগে কাম কৰিব পৰা নাই, তাৰ বাবে গ্ৰাম্য উন্নয়ন বিভাগৰ হ'লেও যি ৰাস্তা বনোৱাৰ বিশেষ আঁচনি আছে, সেই আঁচনিৰ অধীনত আৰু অধিক অন্তৰ্ভুক্ত হ'ব লাগে। কেন্দ্ৰ চৰকাৰৰ ঘোষণা কিন্তু অতি দুখ লগা। যোৱা সময়ছোৱাত অসমত ৰাষ্ট্ৰীয় ঘাইপথ মাত্ৰ 500 কিলোমিটাৰমানহে হ'ল বুলি এক তথ্য যোৱা সময়ছোৱাত ৰিজাৰ্ভ বেংকৰ ষ্টেটিষ্টিক্সত প্ৰকাশ পাইছে, যিটোৱে আমাক হতাশ কৰে। মহোদয়, চৰকাৰে মাল্টিডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্সৰ যোগেদি অসমৰ 80 লাখ জনগণক দুখীয়াৰ শাৰীৰ পৰা ধনীৰ শ্ৰেণীলৈ উত্তীৰ্ণ কৰিবলৈ সক্ষম হৈছে বুলি যোৱা 9 বছৰত কৈছে, কিন্তু সেইখিনি সময়তে এতিয়া নতুনকৈ 50 লাখ মানুহক ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিছে। যোৱা সময়ছোৱাত ক'ভিডৰ সময়ত সুভাষ দাস আয়োগ, আমাৰ ষ্টেট ইনোভেশ্যন এণ্ড ট্ৰেন্সফৰ্মেশ্যন আয়োগ, চিটা আয়োগৰ প্ৰতিবেদনত প্ৰায় 67 লাখ নাগৰিকৰ জীৱন ধাৰণৰ প্ৰতি ভাবুকি আহিব বুলি কৈছিল। ৰাজ্যৰ নিবনুৱাৰ সংখ্যা 15.7 পৰা 17 লাখলৈ বৃদ্ধি পাব বুলি, 27 লাখলৈ বৃদ্ধি পাব বুলি কৈছিল। চৰকাৰী পঞ্জীয়নভুক্ত 20 লাখ হ'লেও অপঞ্জীকৃত নিবনুৱা তেনেকৈ বৃদ্ধি হ'ব পাৰে আৰু ইয়াৰ ফলত ৰাজ্যত দৰিদ্ৰতাৰ হাৰ 50% বৃদ্ধি পাব বুলি কৈছিল। এই আয়োগসমূহৰ যিবিলাক প্ৰতিবেদন, সেই প্ৰতিবেদনসমূহ চৰকাৰে গ্ৰহণ কৰাৰ পিছত সেই অনুসৰি কি কি কাম কৰিছে এই বাজেটত আমি দেখা নাই। সেইখিনি যথেষ্ট বাস্তৱসন্মত আছিল, সেইখিনি যদি আমি কৰিলোঁ হয় নিশ্চয় আমি গম পালোঁ হয়। চৰকাৰে হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰতো বহুখিনি কথা কৈছে। যোৱাকালি মোৰ বিধায়ক ভৰতনৰহ ডাঙৰীয়াই কৈছিল শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ উচ্চ শিক্ষাৰ প্ৰতি অনীহা আহিছে আৰু তাৰ বাবে আমাৰ নিযুত মইনা আঁচনি লৈছে। এই নিযুত মইনা আঁচনি ল'লেও মহোদয়, যোৱা সময়ছোৱাত আমি জানো UGC এক্টৰ 1956 চনৰ 12B ধাৰা অনুসৰি নাকৰ এক্ৰেডিশ্যনটো প্ৰয়োজন, কিন্তু অসমৰ 300খনতকৈও অধিক কলেজ 20খন বিশ্ববিদ্যালয়ে নাকৰ এক্ৰেডিশ্যন যোৱা সময়ছোৱাত লোৱা নাছিল, যিটো উদ্বেগজনক। তাৰ ফলত তেওঁলোকে নিজেও বঞ্চিত হৈছে আৰু কেনেকুৱা শিক্ষা সেই অঞ্চলসমূহত হৈছে সেই কথাখিনি আমি ক'ব নোৱাৰোঁ। কেপিটেল এক্সপেণ্ডিচাৰ বৃদ্ধি কৰিবলৈ নতুন কলেজ, আদৰ্শ কলেজ, বিশ্ববিদ্যালয় পাতি গৈছে, কিন্তু এই বিশ্ববিদ্যালয়সমূহত কেনেকুৱা ধৰণৰ শৈক্ষিক মানদণ্ড হৈছে, পাঠদানৰ উপৰিও যে তেওঁলোকক 20টা বেলেগ বেলেগ কামত, অমৃত বিষয় হওক, আজাদিকা অমৃত মহোৎসৱ হওক বা অন্যান্য পাঠ্যক্ৰমৰ বহিৰ্ভূত কামত শিক্ষকসকলক লগোৱাৰ ফলত শিক্ষাৰ মানদণ্ড কেনেকৈ উন্নীত হ'ব বা শিক্ষকসকল, ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ শিক্ষানুষ্ঠানটোৰ প্ৰতি আস্থা বাঢ়িব, এই কথাবিলাকো চিন্তনীয়। সেই গতিকে চৰকাৰে যাতে এই ক্ষেত্ৰত যিখিনি কৰিব লাগে সেইখিনি কৰে। অসম চুক্তিৰ 5 নং আৰু 6 নং দফাক লৈ আমি সকলোৱে নিশ্চিতভাৱে উদ্বিগ্ন। চৰকাৰে 2খনকৈ কমিটি গঠন কৰিছিল, সেই কমিটিসমূহেও বিভিন্ন পৰামৰ্শ দিছিল। বিপ্লৱ শৰ্মা আয়োগৰ কথাও আছে। তাৰ পিছতো কিন্তু অসমত লোকসভা নিৰ্বাচনৰ পূৰ্বেই কা বলবৎ হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে যিখিনি কথা কৈছে, তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে তাৰ যিটো অসুবিধা হ'ব সেইখিনি ক্ষেত্ৰত কেনেকৈ মোকাবিলা কৰিব, অসম আমাৰ বাজেটত তাৰ বাবে কি কি সুবিধা দিয়া হ'ব, এই গোটেই কথাবিলাকৰ উল্লেখ নথকাটো অতি দুৰ্ভাগ্যজনক। মহোদয়, 16-17 চনৰ পৰা GSDPৰ বৃদ্ধি ঋণৰ হাৰতকৈ কম আছিল, কিন্তু 2017-18 চনৰ পৰা ঋণৰ হাৰ GSDPৰ হাৰতকৈ বৃদ্ধি পাই গৈছে, যাৰ ফলত ঋণ পৰিশোধৰ ক্ষমতা ৰাজ্যখনৰ GSDPৰ বৃদ্ধিৰ হাৰে সমৰ্থন নকৰে। তাৰ বাবে এটা ভয়ানক পৰিস্থিতিলৈ আমি আহিব পাৰোঁ। 2022-23 চনত আমাৰ GSDP 19.9%, বিপৰীতে আমাৰ ডেপ্ট আছিল 22.2%। অৰুণোদয়ৰ বাবে আমি 30 লাখ হিতাধিকাৰীৰ বাবে 38 কোটি আমি আবণ্টন কৰিছোঁ। 27 লাখ কৃষকৰ বাবে 2445। ইয়াৰে যোৱা সময়ছোৱাত লোকসভাত তথ্য ওলাইছে 570 কোটি টকা 11 লাখ ভুৱা PM কিষাণৰ হিতাধিকাৰী দিবলৈ আছে। এইখিনি ক্ষেত্ৰত কোনো ব্যৱস্থা লোৱা হোৱা নাই। মাত্ৰ 1 লাখতকৈ কম কৃষকে চৰকাৰৰ যি MSP আঁচনি তাৰ অধীনত ধান বিক্ৰী কৰিছে। ইয়ে অসমত যে বহু ভুৱা কৃষক আছে সেইসকলক বাছি উলিয়াই পেলাই চৰকাৰী ধনৰ অপচয় বন্ধ কৰিব লাগে, এই ক্ষেত্ৰত বিভাগসমূহে কেনেকৈ কাম কৰিব সেয়াও উল্লেখ নাই।
মহোদয় ঠিক তেনেকৈ শিপিনীৰ বাবে আত্মনিৰ্ভৰ আঁচনি কৰিছিল মহিলাৰ বাবে এই আঁচনিৰ অধীনতো আমি চৰকাৰী তথ্যমতে টেম্পৰী আৰু পাৰ্মানেণ্ট লগাই 18 লাখতকৈ অধিক শিপিনী আছে 5 লাখ সামথিং ৰেজিষ্ট্ৰেশ্যন হৈছে এই পৰ্টেলত কিন্তু প্ৰায় 45,000 মান শিপিনীয়েহে চৰকাৰী সমৰ্থন মূল্যত গামোচা বিক্ৰী কৰিছে যিটোৱে এই বিভাগটো কেনেধৰণে আৰু অসমক আত্মনিৰ্ভৰ কৰিব তাৰ ক্ষেত্ৰত প্ৰশ্নৰ উদ্ৰেক উঠায় এই ক্ষেত্ৰতো কেনেকুৱা পদক্ষেপ ল'ব লাগে বাজেটখনত দিক নিৰ্দেশনা থকা দৰকাৰ কাৰণ কোনো ধৰণৰ মহিলা শিপিনীসকলক সমৰ্থ আঁচনি আৰু এটা আঁচনিৰ অধীনত ট্ৰেইনিং দিয়াৰ বাহিৰে যোৱা সময়ত বিশেষ একো কৰা হোৱা নাই ঠিক তেনেকৈ মুগা ৰেচম এইসমূহ অসমৰ ট্ৰেডিশ্যনেল বয়ন শিল্প এই সমূহৰ যি চুমনিসমূহ আছে সেইসমূহ উন্নত হোৱা নাই বহুত মাটি পৰিত্যক্ত হৈ আছে ৰেচমৰ বাবে নুনি গছৰ কোনো ব্যৱস্থা নাই নুনি গছৰ পুলি বিতৰণৰ বাবে পলিথিন এটা দিবলৈও বিভাগৰ জিলা বিষয়াসকলৰ সামৰ্থ্য নাই তেনে সময়ত কেনেকৈ আত্মনিৰ্ভৰ অসমৰ শিপিনীসকলক আগুৱাই নিয়া হ'ব সেই কথাও এই বাজেটত উল্লেখ নাই আমাৰ কৃষিৰ বাবে এতিয়াও 14% কৃষি ভূমিতহে জলসিঞ্চনৰ ব্যৱস্থা হৈছে যিটো আৰু অধিক হোৱা উচিত আৰু বিদ্যুৎ মাচুল যেতিয়া ইৰিগেশ্যন ডিপাৰ্টমেণ্টে পাম্প দিছে অকল যি সময়ত তেওঁলোকে পাম্পৰ যোগেদি কৃষিৰ বাবে পানী লয় সেইখিনি সময়তহে বিদ্যুৎ মাচুল লোৱাৰ ব্যৱস্থা কৰিব লাগে অন্য সময়ত থকা ফিক্স চাৰ্জ আৰু যিটো ৰেণ্টেল এইখিনি বাতিল কৰিব লাগে ঠিক তেনেকৈ মহোদয় সুলভ মূল্যৰ দোকানসমূহত অকল এতিয়া চৰকাৰী বিনামূলীয়া চাউল দিয়া হৈছে কিন্তু ভাৰতৰ অন্য ৰাজ্যত কেৰাচিন আটা চেনি খোৱা তেল আদি সকলো দিয়া হয় যেহেতু মূল্যবৃদ্ধিৰ বাবে কোনো ধৰণৰ চৰকাৰে পদক্ষেপ লোৱা নাই মূল্যবৃদ্ধি ৰোধৰ আমাৰ প্ৰাইচ ষ্টেবিলিটি ফাণ্ড এটা বাজেটৰ প্ৰথম 2016 চনত দিয়াৰ পিছতো হেয়া কাৰ্যকৰী হোৱা নাই এই গতিকে এই সামগ্ৰীসমূহ সুলভ মূল্যৰ দোকানৰ যোগেদি দিয়াৰ ব্যৱস্থা কৰিব লাগে আন্তৰ্জাতিক সীমান্তৰ কথা কোৱা হৈছে আমাৰ 6 চুবুৰীয়া ৰাজ্যৰ লগত আলোচনা হৈ আছে কিন্তু এই আন্তৰ্জাতিক সীমান্ত উন্নয়নৰ বাবে বিভাগৰ পুঁজি খুব নিম্নতম আবণ্টন হৈছে কেইবাখনো জিলাত যোৱা সময়ত হোৱাই নাই সেই পুঁজিও সোনকালে আবণ্টন কৰিব লাগে মহোদয় ঠিক তেনেকৈ 1-2 মিনিটত সমাপ্ত কৰিম মহোদয় আমাৰ ৰাজ্যৰ অংগনবাদী কৰ্মী অংগনবাদী সহায়িকা আশা কৰ্মীসকলে বহু কাম কৰে তেওঁলোকে যোৱা সময়ছোৱাত তেওঁলোকক মাত্ৰ নেশ্যনেল যিটো গাইডলাইন আছিলে ছুপাৰভাইজাৰ আশাসকলৰ অংগনবাদীৰ মাত্ৰ 6টা কাম কৰিবলৈ কোৱা হৈছিল কিন্তু তেওঁলোকে এতিয়া 14টাতকৈ অধিক কাম কৰে কিন্তু তেওঁলোকৰ বেতন অতি সীমিত মাননি 6,000 টকা আৰু 3,250 টকা অন্ধ্ৰপ্ৰদেশত 11,000 আৰু 7,000 টকা ঠিক তেনেকৈ দিল্লীত 11,200 5,600 অসমত ইয়াৰ বৃদ্ধি কৰিব লাগে তেনেকৈ দুপৰীয়াৰ আহাৰৰ ৰান্ধনীসকলেও এটা গুৰুত্বপূৰ্ণ সামাজিক কাম কৰি আছে ছাত্ৰসকলৰ শিক্ষাৰ লগত জড়িত তেখেতসকলৰো ৰান্ধনীৰ মাননি কেৰালাত 600 টকা দৈনিক হিমাচল প্ৰদেশত 4,000 টকা কৰ্ণাটকত 4,700 টকা অসমত মাত্ৰ 1,500 টকা এইখিনি বৃদ্ধি কৰিব লাগে আৰু যিসমূহ শিক্ষানুষ্ঠানত ব্যক্তিগত হোৱাৰ বাবে যোৱা এপ্ৰিল মাহৰ পৰা দিয়া নাই সেই অঞ্চলত মিড ডে মিল দিয়াৰ ব্যৱস্থা কৰিব লাগে মহোদয় কৃষি গ্ৰামোন্নয়ন পশুপালন আদি বিভাগৰ বহু তৃণমূল পৰ্যায়ৰ কৰ্মী এতিয়াও খালী হৈ আছে যাৰ ফলত কৃষক ৰাইজে চৰকাৰী আঁচনিৰ লাভালাভ পাবলৈ সক্ষম হোৱা নাই সেই পদসমূহ তাৎক্ষণিকভাৱে পূৰণ কৰিব লাগে ৰাজ্যৰ যিমান হস্পিটেল আছে প্ৰতিখনতে হস্পিটেল মেনেজমেণ্ট কমিটিয়ে কিছু তৃতীয় শ্ৰেণী চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী নিয়োগ কৰে সেই কৰ্মচাৰীসকলৰ সহায়ৰ বাবেহে আমাৰ ৰাজ্যৰ যি চৰকাৰী স্বাস্থ্য ব্যৱস্থা সুচাৰুৰূপে চলি আছে সেই গতিকে সেই চৰকাৰী স্বাস্থ্য খণ্ডৰ সেই কৰ্মচাৰীসকলকো চৰকাৰীভাৱে নিয়মীয়াকৰণৰ ব্যৱস্থা কৰিব লাগে যাতে তেখেতসকলে ৰাইজৰ কাম কৰিব পাৰে মহোদয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা সময়ছোৱাত কেইবাবাৰো ঘোষণা কৰিছে মোক এটা শ্ৰেণীৰ ভোট নালাগে কিন্তু তেখেতে সেই শ্ৰেণীৰ কাৰণে কাম কৰি যাম বুলি কয় অসমৰ মুখ্যমন্ত্ৰী অসমৰ সকলো জনগণৰ মুখ্যমন্ত্ৰী সেয়ে তেখেতে সকলো হিতাধিকাৰী আঁচনিৰ লাভ কম বেছি পৰিমাণে সকলোকে দিছে কিন্তু তেখেতৰ এনেধৰণৰ বক্তব্যৰ যোগেদি এটা সাম্প্ৰদায়িক বাতাবৰণ অসমত প্ৰদূষিত কৰে আৰু এনেধৰণৰ কথা গ্ৰহণযোগ্য নহয় অসমৰ বাসিন্দা সকলো জাতি সকলো ধৰ্মৰ লোকৰ বাবে তেখেতে মুখ্যমন্ত্ৰী সেই গতিকে তেখেতৰ বক্তব্য আচৰণতো সেই ভাৱটো প্ৰতিফলিত হোৱা উচিত মহোদয় মুখ্যমন্ত্ৰী মহোদয় যেতিয়া তেখেতৰ প্ৰথম বিজেপিৰ বিত্তমন্ত্ৰী ৰূপে ভাষণ দিছিল সেই বক্তব্যত কংগ্ৰেছক সমালোচনা কৰি চীন দেশৰ এটা উপমা দাঙি ধৰিছিল যে কংগ্ৰেছে মাছ খাবলৈ শিকাইছে আমি মাছ ধৰি খাবলৈ শিকাম কিন্তু এতিয়া ডিবিটি ট্ৰেন্সফাৰৰ যোগেদি
প্ৰতি মাহে মাহে মাছ ধৰা কষ্টৰ পৰিৱৰ্তে মাছৰ দাম তেখেতে DBT যোগে প্ৰত্যেক হিতাধিকাৰীক দি আছে, যিটো অতি দুৰ্ভাগ্যজনক। ই আমাৰ অসমীয়া জাতিটোক এলেহুৱা কৰিব। যিটো আহোমৰ ৰাজ শাসন ব্যৱস্থাত পাইক ছিষ্টেম আছিলে, পাইকসকলে সকলো কাম কৰিব পাৰিছিল, কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে এনেকৈ অসমীয়া জাতিটোক এলেহুৱা কৰাৰ এটা প্ৰচেষ্টা কৰিছে। এয়া দুৰ্ভাগ্যজনক। চাহ নিগমৰ বাগিচা ক্ষুদ্ৰ চাহ খেতিয়কৰ যথেষ্ট সমস্যা আছে। এই দিশত কোনো কথাই দেখা নাই। প্ৰায় 480খন বাগিচাৰ গ্ৰেচুইটি তেওঁলোকে পোৱা নাই। চৰকাৰে এই ক্ষেত্ৰত বিশেষ কোনো দায়িত্বই পালন কৰা নাই। ক্ষুদ্ৰ চাহ খেতিয়কসকলেও তেওঁলোকৰ চাহৰ মূল্য পোৱা নাই, তেওঁলোকৰ কৰ্মচাৰীসকলক দিব লগা সুবিধা পোৱা নাই, তেওঁলোকক যি ইৰিগেশ্যনৰ ব্যৱস্থা কৰিব লাগিছিল প্ৰধানমন্ত্ৰী সিঁচাই যোজনাত, সেইখিনিও যোৱা সময়ছোৱাত হোৱা নাই। মুখ্যমন্ত্ৰী মহোদয়ে বিত্তমন্ত্ৰী হৈ থকা অৱস্থাতে ব্ৰহ্মপুত্ৰ দুয়োপাৰে ছুপাৰ হাইৱে বনাম বুলি কৈছিল, কিন্তু এতিয়া তেখেত মুখ্যমন্ত্ৰী, এই হাইৱেৰো কোনো উল্লেখ আজি 7ম বছৰৰ বাজেটত পোৱা নাই। অনুৰূপ ধৰণেৰে ড্ৰেজিঙৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাষণত কৈছিল, আৰু ইয়াৰ বাবে ডিব্ৰুগড়ত ফাউণ্ডেশ্যন হৈছিল। 100 কোটি টকা কেন্দ্ৰ চৰকাৰে DPR দিছিল। গুৱাহাটীত নীতিন গাডকাৰী ডাঙৰীয়াৰ লগত চুক্তি স্বাক্ষৰ হৈছিল, তাৰপিছতো ইয়াৰ কোনো উল্লেখ নাই। মহোদয়, এই বাজেটখনত সেই গতিকে বহুখিনি কথাই ক'ব লগা আছিল, সময়ৰ বাবে মই আৰু বিশেষ নকওঁ। কিন্তু গোলাঘাট জিলাৰ এগৰাকী প্ৰায় 40 বছৰ ধৰি বেচৰকাৰীভাৱে শিক্ষকতা কৰি অহা এগৰাকী শিক্ষয়িত্ৰী উষা শইকীয়াই এখন পত্ৰ যোৱাকালি বাজেট বিতৰ্ক হৈ আছে বাবে মোলৈ প্ৰেৰণ কৰিছে। তাত তেখেতে দুখৰ কথা কৈছে, বহু ছাত্ৰ ছাত্ৰী থকাৰ পিছতো চৰকাৰে এই বিদ্যালয়খন প্ৰাদেশিকৰণ কৰা নাই। তেনে যিমান স্কুল আছে সকলোখিনি যাতে প্ৰাদেশিকৰণৰ আওতালৈ আনে, এই কথাখিনিকে বাজেট বক্তৃতাত মই সাঙুৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। আপোনালোকৰ দলৰ আৰু 18 মিনিট আছে। 3গৰাকী সদস্যক আপুনি জনাই থওক। নেক্সট মাননীয় সদস্য কৌশিক ৰায়। মাননীয় উপাধ্যক্ষ মহোদয়, আমি আসামের মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এবং আসামের অর্থমন্ত্রী শ্রীমতী অজন্তা নায়ক মহাশয়কে ধন্যবাদ জানাই যে আসামকে যেভাবে ভারতবর্ষের প্রধানমন্ত্রী নরেন্দ্র মোদীজি 2047 সালে ভারতবর্ষকে আত্মনির্ভর ভারত, বিকশিত ভারত করার লক্ষ্যে কাজ করে যাচ্ছেন, ঠিক সেইভাবে আসামকে আত্মনির্ভর আসাম এবং বিকশিত আসাম করার লক্ষ্যে এই বাজেটে যে বাজেট পেশ করা হয়েছে এটাতে প্রতিফলন দেখা গেছে। অনেক বিরোধী বিধায়করা বলেছেন যেটা নির্বাচনমুখী বাজেট, নির্বাচন কেন্দ্রিক বাজেট, কিন্তু আমি মনে করি যে এটা আসামকে এক উন্নতশীল রাজ্যে পরিণত করার একটা বাজেট, এবং এই বাজেটে কোনো কর বৃদ্ধি না করে 1,43,605 কোটি টাকার বাজেট মাননীয় বিত্তমন্ত্রী মহাশয়া দাখিল করেছেন। এই জন্য ওনাকে আমি ধন্যবাদ জানাচ্ছি। আমি এই বাজেটে আমার বক্তব্য প্রারম্ভ করার পূর্বে আমি আসাম সরকার, মাননীয় মুখ্যমন্ত্রী এবং অর্থমন্ত্রী মহাশয়কে ধন্যবাদ জানাই যে গত 22 জানুয়ারিতে কোটি কোটি সনাতনী লোকের যে একটা রাম মন্দির যে প্রতিষ্ঠা হয়েছে, আর সেই প্রতিষ্ঠা হওয়ার জন্য আমরা লক্ষ্য করতে পারছি যে সবাই সেই রাম মন্দির দর্শন করার জন্য সমস্ত ভারতবর্ষ, পৃথিবীর বিভিন্ন জায়গা থেকে লোক আসছেন, এবং আসাম সরকার পুণ্যতীর্থ যোজনার অধীনে আসামের 25,000 সনাতনী লোকদেরকে আগামী দিনে সেই রাম মন্দির দর্শন করার জন্য 25 কোটি টাকা এখানে বরাদ্দ করেছেন, এবং আমি মনে করি এই বাজেটের একটা অত্যন্ত গুরুত্বপূর্ণ এবং ঐতিহাসিক সিদ্ধান্ত আসাম সরকার নিয়েছে, জন্য তাদেরকে আমি ধন্যবাদ জানাচ্ছি। আমরা গত কয়েকদিন আগে দেখেছি যে ভারতবর্ষের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি 3 ফেব্রুয়ারি গুয়াহাটিতে এসেছিলেন, এবং 4 ফেব্রুয়ারি উনি আসামের প্রায় 11,600 কোটি টাকার বিভিন্ন প্রজেক্টের বিভিন্ন কাজের উনি আরম্ভণী করেছেন, শিলান্যাস করেছেন, এবং আসামের উন্নয়নের জন্য একটা যে ফাউন্ডেশন, সেই ফাউন্ডেশন দেওয়ার উনি কাজ করেছেন। আমরা দেখেছি যে কেন্দ্র সরকারের ভারতমালা প্রকল্পের সঙ্গে সঙ্গতি রেখে আসাম সরকার আসাম মালা পরিযোজনা নিয়েছে। আসাম মালা 1.0 এটা ইতিমধ্যে চলছে, এবং সঙ্গে সঙ্গে আসাম মালা 2.0 এটা পরিযোজনা নেওয়া হয়েছে। প্রায় 1000 কিলোমিটার আসামের 1000 কিলোমিটার রাস্তাকে উন্নতিকরণ করা, নতুন রাস্তা তৈরি করা, রাস্তাকে বর্ধন করা, সৌন্দর্যকরণ করার কাজ আসাম সরকার নিয়েছে, এবং এবার আমরা দেখেছি
যে প্রায় ৩,৪৪৪ কোটি টাকা সেটার জন্য আসাম সরকার বরাদ্দ করেছে এবং এটা গত ৪ তারিখে ভারতবর্ষের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি গুয়াহাটিতে এসে এটা শিলান্যাস করেছে এবং আমি আসাম সরকারকে এই জন্য আরও ধন্যবাদ জানাবো যের মধ্যে প্রায় ১৭ কিলোমিটার রাস্তা আমার লক্ষ্মীপুর বিধানসভায় এলআরএ রোডের জন্য আসাম সরকার বরাদ্দ করেছে জন্য ওনাদেরকে আমি ধন্যবাদ জানাই। আসাম সরকার এই বাজেটে আমরা লক্ষ্য করেছি যে মুখ্যমন্ত্রী উন্নত পক্ষীপথ, মুখ্যমন্ত্রী পক্ষীপথ যোজনা, মুখ্যমন্ত্রী নগরিয়া পথ যোজনা এবং মুখ্যমন্ত্রী পথ নবীকরণ যোজনায় অনেক রাস্তাঘাটের জন্য টাকা বরাদ্দ করা হয়েছে এবং আমি মনে করি যেভাবে পিএমজিএসআই কেন্দ্র সরকারে আমরা লক্ষ্য করেছি যে 1998 সালে বাজপেয়ীজি প্রধানমন্ত্রী হওয়ার আগে ভারতবর্ষে গ্রামেগঞ্জে রাস্তার কি অবস্থা ছিল, বাজপেয়ীজি হওয়ার পরে প্রধানমন্ত্রী হওয়ার পরে প্রধানমন্ত্রী গ্রাম সড়ক যোজনা নেওয়া হয়েছিল এবং আজকের দিনে আমরা দেখছি ঠিক আসামেও আসাম সরকার এই মুখ্যমন্ত্রী পথ প্রতিকরণ যোজনার মাধ্যমে বিভিন্ন রাস্তাঘাটের উন্নয়নের কাজ আজকের দিনে চলছে এবং আমরা আজকে দেখছি যে শুধু শাসক দলের নয় বিরোধী দলেরও প্রত্যেকটা সমষ্টি রাস্তাকে উন্নতকরণ করা, রাস্তা নির্মাণ করার কাজ আসাম সরকারের মাধ্যমে চলছে এবং ঠিক সেভাবে যেভাবে রাস্তাঘাটের উন্নয়নের কাজ চলছে ঠিক সেভাবে আমরা দেখছি যে এই সরকার স্বাস্থ্যের দিকে যেভাবে স্বাস্থ্য পরিষেবার দিকে যেভাবে কাজ করছে। একটা সময় ছিল যেখানে আসামে মাত্র 3টা মেডিকেল কলেজ ছিল, আজকের দিনে আমরা দেখছি যে আসামে প্রায় 8টা মেডিকেল কলেজ ফাংশনিং আছে, অনেকগুলা মেডিকেল কলেজের কাজ আজকের দিনে চলছে এবং আমরা অত্যন্ত আনন্দিত যে এক সময় কয়েকদিন আগে এখানে আলোচনা হয়েছে করিমগঞ্জ মেডিকেল কলেজের দাবি নিয়ে কি অবস্থা হয়েছিল এবং আজকের দিনে আমরা দেখছি যে ভারতবর্ষের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি গুয়াহাটিতে এসে করিমগঞ্জ মেডিকেল কলেজের জন্য 570 কোটি টাকা শিলান্যাস করেছেন এবং এটা বরাক উপত্যকায় দ্বিতীয় মেডিকেল কলেজের কাজ উনি করেছেন জন্য আমি আসাম সরকারকে আমি ধন্যবাদ জানাচ্ছি। আমরা শিলচর মেডিকেল কলেজ আমরা জানি যে অনেক পুরনো শিলচর মেডিকেল কলেজ, কিন্তু শিলচর মেডিকেল কলেজে পরিকাঠামো যে ইনফ্রাস্ট্রাকচার ছিল সেই ইনফ্রাস্ট্রাকচার অত্যন্ত খারাপ ছিল। একটা সময় ছিল যে শিলচর মেডিকেল কলেজে মাত্র 20টি সিট ছিল, 20টি বেড ছিল আইসিইউর জন্য, আজকের দিনে প্রায় 300+ আইসিইউ বেড শিলচর মেডিকেল কলেজে হয়েছে। আর শিলচর মেডিকেল কলেজে আজকের দিনে 1350টি বেড আছে। আসাম সরকার নতুনভাবে যে পরিকল্পনা নিয়েছেন এই পরিকল্পনার মাধ্যমে আজকের দিনে শিলচর মেডিকেল কলেজে নতুনভাবে 500 বেডের আরও সেখানে ইমার্জেন্সি হসপিটাল সেটার কাজ চলছে, প্রায় 70% কাজ সম্পূর্ণ হয়েছে। নতুনভাবে সুপার স্পেশালিটির জন্য কাজ G+6 বিল্ডিংয়ের কাজ ইতিমধ্যে আসাম সরকার শুরু করেছে, যেখানে এই সম্পূর্ণ হয়ে গেলে শিলচর মেডিকেল কলেজও আমরা বলতে পারি যে 2000+ সিট ক্যাপাসিটি বেডের বেশি শিলচর মেডিকেল কলেজ হবে। আমরা এই বাজেটে দেখেছি এবং গত কয়েকদিন আগেও আসামের ভারতবর্ষের মাননীয় প্রধানমন্ত্রী মহাশয় যখন গুয়াহাটিতে এসেছিলেন উনি এখানে গুয়াহাটি মেডিকেল কলেজের ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টের জন্য প্রায় 3000 কোটি টাকার বেশি এখানে শিলান্যাস করেছেন এবং আমরা লক্ষ্য করেছি যেখানে এইমস 2000 কোটি টাকার এইমস কেন্দ্র সরকার থেকে দেওয়া হয়েছে, কিন্তু আসাম সরকার নিজস্ব ব্যবস্থায় গুয়াহাটি মেডিকেল কলেজকে উন্নয়ন করার জন্য প্রায় 3400 কোটি টাকা বরাদ্দ করেছে এবং আমি মনে করি যেভাবে রাস্তাঘাটের উন্নয়নের জন্য ঠিক সেভাবে স্বাস্থ্যক্ষেত্রে উন্নয়নের জন্য আসাম সরকার যেভাবে উন্নয়নের কাজ করে যাচ্ছে এবং ঠিক সেভাবে টাটার সঙ্গে সঙ্গতি রেখে আমাদের আসামে যেভাবে ক্যান্সার হসপিটালের কাজগুলি শুরু হয়েছে, প্রায় 8টি ক্যান্সার হসপিটাল ফাংশনিং হয়েছে। শিলচর মেডিকেল কলেজ ক্যাম্পাসে যে ক্যান্সার হসপিটালের কাজ চলছে প্রায় সম্পূর্ণ হওয়ার পথে এবং এই মাসের মধ্যে আমি আশা করছি যে শিলচরে ক্যান্সার হসপিটাল যেটা নতুন ক্যান্সার হসপিটাল যেটা নির্মাণ হয়েছে সেটারও কাজ শুরু হবে। আমি বলতে চাই এখানে যে আমি যে বিধানসভা লক্ষ্মীপুর থেকে আমি বিধায়ক নির্বাচিত হয়ে এসেছি, সেখানে আসাম সরকারও এবার নতুনভাবে হসপিটাল যেটা 1992-তে সাবডিভিশন হয়েছিল, কিন্তু সেখানে কোনো আজ পর্যন্ত সাবডিভিশন হসপিটাল হওয়া তো দূরের কথা, কোনো হসপিটালের পরিষেবাই ছিল না। আজকের দিনে আসাম সরকার 119 কোটি টাকা দিয়েছেন যে লক্ষ্মীপুরের নতুন ডিস্ট্রিক্ট হসপিটাল নির্মাণ করার জন্য। এই জন্য আসাম সরকারকে আমি ধন্যবাদ জানাচ্ছি। থ্যাংক ইউ। আপনার সময়
সমাপ্ত হয়েছে পার্টি দিয়ে। এক মিনিট, এর মধ্যে আমি 2-4টি কথা আরও এখানে বলতে চাই যে যেভাবে মুখ্যমন্ত্রী মহাশয় মুখ্যমন্ত্রী আবাসের কথা এখানে ঘোষণা করেছেন এবং মুখ্যমন্ত্রী আবাসের মাধ্যমে 1,30,000 নতুন আবাস নির্মাণ করার জন্য আসাম সরকার যে টার্গেট নিয়েছে এটা অত্যন্ত গুরুত্বপূর্ণ এবং এটার জন্য চা বাগানের লোকদের জন্য আলাদাভাবে যে ব্যবস্থা করা হয়েছে প্রায় 13,000 গৃহ মুখ্যমন্ত্রী আবাস চা বাগান এলাকাতে হবে। আমার যে বিধানসভা সেখানে চা বাগান অধ্যুষিত, সেই জন্য যে চা বাগান অঞ্চলে যে আসাম সরকার যেভাবে কাজ শুরু করেছে, যেভাবে জগন্নাথ মন্দির স্কিল সেন্টার নির্মাণ করা, যেভাবে স্কুল নির্মাণ করা, মডেল স্কুল নির্মাণ করা, ঠিক সেভাবে আঙ্গনবাড়ি প্রত্যেকটি চা বাগানে মডেল আঙ্গনবাড়ি তৈরি করা, প্রত্যেকটি চা বাগানে এই মুখ্যমন্ত্রী আবাস নির্মাণ করা। আমি মনে করি যে এই বাজেট আসামকে এগিয়ে নিয়ে যাওয়ার বাজেট এবং আমি মাননীয় মুখ্যমন্ত্রী 10 মে 2021 সালে যখন শপথ গ্রহণ করেছিলেন উনি বলেছিলেন যে আসামকে ভারতবর্ষের শ্রেষ্ঠ 5 রাজ্যের মধ্যে নিয়ে যাওয়া, কিন্তু আমি দেখছি যে বিগত 3 বছরে আসামের মাননীয় মুখ্যমন্ত্রী এবং ওনার নেতৃত্বাধীন আসাম সরকার যেভাবে কাজ করে যাচ্ছে, আসাম ভারতবর্ষের 5 রাজ্য নয়, আসাম ভারতবর্ষের শ্রেষ্ঠতম রাজ্যে পরিণত হবে বলে আমি আশা রাখছি। এবং এই বাজেট যেভাবে পেশ করা হয়েছে আসামকে এগিয়ে নেওয়ার বাজেট, আসামকে বিকশিত আসাম, আত্মনির্ভর আসাম করার যে বাজেট, এই বাজেটকে আমি ধন্যবাদ জানিয়ে মাননীয় মুখ্যমন্ত্রী মাননীয় অর্থমন্ত্রী মহাশয়কে ধন্যবাদ জানিয়ে আমার বক্তব্য এখানে শেষ করছি। জয় শ্রীরাম। এতিয়া বক্তব্য রাখিব মাননীয় সদস্য জলেন দৈমাৰী। আপোনাৰ সময় 5 মিনিট। সন্মানীয় সভাপতি ডাঙৰীয়া, মই অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ ধন্যবাদ জনাইছোঁ আৰু অসমৰ সন্মানীয় বিত্তীয় মন্ত্ৰী ডাঙৰীয়ানীক মই ধন্যবাদ জনাইছোঁ। এইবাৰৰ বাজেট মই বিত্তমন্ত্ৰী ডাঙৰীয়াক সাহসৰ পৰিচয় দিয়া বুলি মই ক'ব বিচাৰিছোঁ। এই বাজেট সকলৰ মংগলৰ বাজেট। নিশ্চয় যিসকলে আৰ্থিকভাৱে স্বাৱলম্বী হোৱা ব্যক্তি তেওঁসকলে এই বাজেটটো বেছি বুজি নাপাব, গতিকে ইয়াত যি সকলো স্তৰৰ ৰাইজক বা মানুহক ইয়াত মংগল কৰাৰ কাৰণে এই বাজেট সাবমিট কৰা হৈছে। ইয়াৰ কাৰণে মই বিত্তীয় মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। বিটিআৰ অঞ্চলৰ কাৰণে বিভিন্ন যি আঁচনি, এই আঁচনি ৰূপায়ণ কৰাৰ কাৰণে আমাৰ এবাৰৰ বাজেটত যি বহুখিনি বিটিআৰ কাৰণে বাজেট ধাৰ্য কৰা হৈছে। আমি বিটিআৰৰ বিভিন্ন জাতি জনগোষ্ঠী উন্নয়নৰ কাৰণে বিভিন্ন মিছন লৈ কাম কৰি আছোঁ। ইয়াৰে বডোলেণ্ড পিক মিছন আমাৰ আছে, চিট মিছন আছে, লগতে মাটি বাৰীৰ বিভিন্ন সমস্যা সমাধান কৰাৰ কাৰণে মিছন বৈশ্যমতী আমি আৰম্ভ কৰিছোঁ। এই এনেকুৱা বিভিন্ন জাতি জনগোষ্ঠীৰ বিটিআৰ অঞ্চলৰ যি সমস্যা সমাধান কৰাৰ কাৰণে এই বাজেটত 3,782.69 কোটি টকা যি ধাৰ্য কৰিছে, ইয়াৰ কাৰণে মই বিত্তমন্ত্ৰী ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ। ইয়াৰ উপৰিও এখন বাজেট ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও মংগলজনক বাজেট বুলি মই ক'ব বিচাৰিছোঁ, কাৰণ এখন চৰকাৰে ছাত্ৰ ছাত্ৰীৰ উন্নয়নৰ কাৰণে আৰু আমাৰ যেহেতু আমি চৰকাৰীভাৱে আমাৰ চৰকাৰৰ দিনত আমি বাল্য বিবাহ যেহেতু ৰোধ কৰাৰ কাৰণে কাম কৰি আছোঁ, আমি গ্ৰাম্য অঞ্চলৰ বিভিন্ন ছাত্ৰী বা আমাৰ ছাত্ৰসকলে বিভিন্ন দিশত সমস্যা সন্মুখীন হয় বা গাঁও অঞ্চলৰ ছাত্ৰীসকলে কম বয়সতে যি স্কুল ড্ৰপ আউট হয় বিভিন্ন আৰ্থিক সমস্যাত ভুগি, গতিকে আমাৰ চৰকাৰে এই ছাত্ৰীসকলে যাতে ভৱিষ্যতত পঢ়ি ডাঙৰ মানুহ হ'ব পাৰে বা বিভিন্ন দিশত আগবাঢ়ি যাব পাৰে, ইয়াৰ কাৰণে ছাত্ৰীসকলক যেহেতু আৰ্থিকভাৱে সাহায্য কৰাৰ কাৰণে এই বাজেটত পুঁজি ধাৰ্য কৰা হৈছে। ইয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। আমি আশা ৰাখিছোঁ গাঁও অঞ্চলৰ ছাত্ৰীসকলে এই আঁচনিৰ জৰিয়তে উপকৃত হ'ব। ইয়াৰ উপৰিও মই দুটামান মোৰ সমষ্টি ইয়াত এড কৰিব বিচাৰিছোঁ।
আমি কেতিয়াও কল্পনা কৰা নাছিলোঁ তামোলপুৰবাসীয়ে যে আমাৰ সমষ্টিত ইমান তেনেকুৱা উন্নয়নৰ কাম আৰম্ভ হ'ব। মই যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া অসমৰ নিউজ পেপাৰত এটা নিউজ আমি পাই আছিলোঁ, এইটো হ'ল পাগলা দলঙৰ যি কনচেপ্ট পেপাৰ এখন দিল্লীত হেৰাল। ডাঙৰ ডাঙৰ এটা প্ৰতি বছৰত আমি নিউজ এটা সদায় পাই আছিলোঁ। আমাৰ পাগলাৰ যিখন দলং ৰাস্তা এখনৰ কনচেপ্ট পেপাৰ বা ডিপিআৰ পেপাৰখন সদায় হেৰাই থাকে। কিন্তু এইখন চৰকাৰত অহাৰ পিছত আমাৰ চৰকাৰৰ দিনত আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত আমি বৰ্তমান কুমাৰীঘাটাৰ পৰা যি নয়াবস্তি যোৱা পাগলা ৰিভাৰ, পাগলা ব্ৰিজত আমি ব্ৰিজ বনাই আছোঁ অসমমালাৰ আণ্ডাৰত। আমি কেতিয়াও ভবা নাছিল যে তামোলপুৰৰ পৰা বৰ্মা যোৱা যি ৰাস্তা এখন ইমান ধুনীয়াকৈ পৰৱৰ্তী সময়ত এইটো বনোৱা হ'ব। কাৰণ আমি আগৰ দিনবোৰত আমাৰ তামোলপুৰবাসী বা আমাৰ এই সমষ্টিত আমি তেনেকুৱা উন্নয়ন কেতিয়াও দেখা নাছিলোঁ যে তামোলপুৰৰ পৰা বৰ্মা আমি অসমমালা এতিয়া আৰম্ভ হ'ব। এতিয়া ৰঙিয়াৰ পৰা আমাৰ নাগৰিজুলি অসমমালা সম্পূৰ্ণ হোৱাৰ দিশত। ইয়াৰ উপৰিও তামোলপুৰবাসী কেতিয়াও ভবা নাছিল আমি যে আমি কল্পনা কৰা নাছিলোঁ যে অসমৰ বিভিন্ন জিলাৰ নিচিনা তামোলপুৰ জিলাতো মেডিকেল কলেজ নিৰ্মাণ হ'ব। গতিকে মই এই চেগতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, বিত্তমন্ত্ৰী ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ যে ইয়াৰ কাৰণে এই যিটো বাজেট, আজি বাজেট আমি ধাৰ্য কৰা হৈছে এইটো সকলোৰ মংগলৰ কাৰণে। আমি বিটিআৰ অঞ্চলৰ আমি বহু বছৰৰ পৰা আমাৰ এই অঞ্চলত কলেজ নিৰ্মাণ কৰিছিলোঁ, কলেজ ইষ্টাব্লিছ কৰিছে যদিও এই কলেজবিলাক কেতিয়াও প্ৰভিঞ্চিয়েলাইজ হোৱা নাছিল। কিন্তু এবাৰ আমি বিটিআৰ অঞ্চলত 10খন কলেজ প্ৰভিঞ্চিয়েলাইজ কৰিব পাৰিছোঁ। তো ইয়াৰ কাৰণে ইয়াতে মই দুটামান কথা শেষ কৰিব বিচাৰিছোঁ যে বিত্তমন্ত্ৰী ডাঙৰীয়া যে আমাৰ বাজেট ছাবমিট কৰিছে এই সকলো শ্ৰেণীৰ এই মংগলৰ কাৰণে বাজেট ছাবমিট কৰিছে আৰু এই বাজেট আমাৰ অসমখন আগু ভাৰতৰ ভিতৰত 5খন ৰাজ্যত শ্ৰেষ্ঠ ৰাজ্য বনোৱাত এখোজ আমি আগবাঢ়ি যাম বুলি আশা ৰাখিছোঁ। ধন্যবাদ। থেংক ইউ। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বক্তব্য। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ দলৰ বাবে আবণ্টিত সময়ৰ কিছু সময় মই আপোনাৰ অনুমতি সাপেক্ষে ব্যৱহাৰ কৰি আমাৰ চৰকাৰে প্ৰস্তুত কৰা বাজেটখনৰ বিষয়ে দুআষাৰ বক্তব্য ৰাখিব খুজিছোঁ আৰু এখন আত্মবিশ্বাসী আৰু আত্মনিৰ্ভৰ অসমৰ বুনিয়াদ ৰচনা কৰিব পৰা বাজেট বিধানসভাত উপস্থাপন কৰাৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়াক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নাৰী শক্তি বন্দন এই বিষয়টো ৰাজ্যৰ আৰু ৰাষ্ট্ৰৰ সন্মুখলৈকে লৈ আহিছে। ৱেষ্টাৰ্ণ পশ্চিমীয়া কনচেপ্টত যাক আমি ওমেন এম্পাৱাৰমেণ্ট বুলি কওঁ, প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই তাক নাৰী শক্তি বন্দন অৰ্থাৎ যি ভাৰতীয় সংস্কৃতিত নাৰীৰ এক কেন্দ্ৰীয় ভূমিকা অতীজৰে পৰা আছিল, ইয়াত পাৱাৰ শ্বেয়াৰিং নাছিলে, নাৰীৰ আমাৰ সমাজ ব্যৱস্থাত মুখ্য ভূমিকাই আছিলে। প্ৰথমবাৰৰ বাবে অসমৰ ইতিহাসত এগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে 4টাকৈ বাজেট এই সদনত উপস্থাপন কৰিব পৰাটো আন এক ইতিহাস আৰু ই আমাৰ নাৰী শক্তি বন্দনৰ এক জীৱন্ত উদাহৰণ। অধ্যক্ষ মহোদয়, যিকোনো চৰকাৰৰ কাম কাজৰ কেন্দ্ৰবিন্দু হৈছে দৰিদ্ৰ লোকসকল। আমি সকলোৱে জানো যে 2014 চনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব গ্ৰহণ কৰে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টা আছিলে যে আমি কেনেকৈ এটা নিঅ' মিডল ক্লাছ সৃষ্টি কৰিব পাৰোঁ, অৰ্থাৎ দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা ৰাইজক ওপৰলৈ লৈ গৈ এটা নতুন মধ্যবিত্ত সমাজৰ সৃষ্টি কৰা।
আৰু মধ্যবিত্ত সমাজ মানে এছপাৰেশ্যনেল ছ'চাইটি, আকাংক্ষী সমাজ, এটা আকাংক্ষী সমাজৰ নিৰ্মাণ কৰা। আমাৰ ৰাজ্যত 2014 চনৰ আগতে আমাৰ ৰাজ্যৰ 37% লোক দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত আছে। যোৱা 10টা বছৰত হোৱা কৰ্মযজ্ঞৰ ফলত আমাৰ ৰাজ্যখনৰ 80 লাখ লোক বৰ্তমান দৰিদ্ৰতাৰ পৰা ওলাই আহিছে আৰু তেওঁলোকে এখন নতুন মধ্যবিত্ত সমাজৰ সৃষ্টি কৰিছে। আজি আমাৰ অসমত মাল্টিডাইমেনশ্যনেল পভাৰ্টি ইণ্ডেক্স 37%ৰ পৰা 14.47%লৈকে হ্ৰাস পাইছে। অসমৰ বাবে ইমান ডাঙৰ প্ৰাপ্তি, স্বাধীনতাৰ পিছত কেতিয়াও অসমে ইমান ডাঙৰ প্ৰাপ্তি লাভ কৰিব পৰা নাছিল। আৰু এই প্ৰাপ্তি কোনো চৰকাৰৰ নহয়। এটা এটা পৰিয়াল যেতিয়া দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা ওলাই আহে, থ্ৰু এ চাইলেণ্ট ৰিভলিউশ্যন, ইয়াত বুৰ্জোৱাৰ কথা নাই, প্ৰলেটৰিয়েটৰ কথা নাই, কেপিটেলিষ্টৰ কথা নাই, এটা নীৰৱ বিপ্লৱৰ মাজেৰে 80 লাখ লোক আজি দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা মুক্ত হৈছে। জাতিৰ বাবে ই এক মহান প্ৰাপ্তি। আৰু এইখনত মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু অসম বিধানসভা আৰু অসমৰ ৰাইজক অভিনন্দন জনাইছোঁ। আৰু মই প্ৰতিশ্ৰুতি দিছোঁ যে বাকী 14% লোককো আমি দৰিদ্ৰতাৰ কৰাল গ্ৰাসৰ পৰা উলিয়াই লৈ আহিম। সেই সংকল্পৰ যাত্ৰা আমি অব্যাহত ৰাখিম। অধ্যক্ষ মহোদয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদ আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি অসম এক শান্তিৰ নতুন দ্বীপলৈ পৰিৱৰ্তিত হৈছে। অলপ আগতে মই সাংবাদিকসকলৰ লগত কথা পাতিছিলোঁ, নতুন অসমৰ বিষয়ে উল্লেখ কৰিছোঁ। কাছাৰ জিলাৰ উপায়ুক্তত কাৰ্যালয়ত যেতিয়া লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা হয়, অধ্যক্ষ মহোদয়, সাংস্কৃতিক মহাসংগ্ৰামত যেতিয়া বৰাক উপত্যকাত জ্যোতি সংগীত, ৰাভা সংগীতৰ চৰ্চা হয়, প্ৰতিযোগিতা হয়, আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ অসমীয়া ভাষী লোকে যেতিয়া ৰবীন্দ্ৰ সংগীতত প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰ লাভ কৰে, সি এখন নতুন অসমৰ প্ৰতিচ্ছবি আমাৰ সন্মুখলৈকে কঢ়িয়াই আনে। প্ৰথমবাৰৰ বাবে বৰাক উপত্যকাত অ মোৰ আপোনাৰ দেশ, কাৰ্বি আলং ডিমা হাছাও জিলাত অ মোৰ আপোনাৰ দেশ, আৰু বড়োলেণ্ডত অখণ্ড অসমৰ বক্তব্য। ই এক সাধাৰণ প্ৰাপ্তি নহয়। আমাৰ প্ৰজন্মই যাৰ বয়স 40ৰ ঊৰ্ধত আছে, আমি কেতিয়াও এইখন নতুন অসমৰ কথা কল্পনাই কৰিব পৰা নাছিলোঁ। এইখন অসম এখন পৰিৱৰ্তিত অসম। আজি আমি এটা ট্ৰেন্সফৰ্মেশ্যনৰ এটা নতুন যুগত পৰিণত হৈছোঁ। বৰাক, ব্ৰহ্মপুত্ৰ, কাৰ্বি আলং, ডিমা হাছাও, আদিবাসী, জনজাতীয় লোকসকল, অনুসূচিত জাতিৰ লোকসকলৰ মাজত আত্মবিশ্বাস আৰু আস্থা আৰু সংকল্পৰ এটা নতুন পৰিৱেশ গঢ়ি উঠিছে। সামাজিক যেতিয়া এখন ৰাজ্যত সামাজিক শান্তি বিৰাজ কৰে, তাৰ প্ৰথম বেনিফিটটো পায় অৰ্থনীতি। যদি কোনোবা এখন ৰাজ্যত সামাজিক শান্তি যদি বিনষ্ট হয়, দ্য ফাৰ্ষ্ট কেজুৱেলিটি ইজ ইকনমি। আৰু যদি সমাজত শান্তি আৰু শৃংখলা প্ৰতিষ্ঠা হয়, তেতিয়াও ফাৰ্ষ্ট বেনিফিচিয়াৰী ইজ দ্য ইকনমি। আজি অধ্যক্ষ মহোদয়, আমাৰ ৰাজ্যখন এটা সময়ত ডিপেণ্ডেণ্ট ষ্টেট আছিল। আমি আন্দোলন কৰিছিলোঁ, দিল্লী আমাক দিব লাগে, দিব লাগে। আৰু দিল্লীৰ ওচৰত বিচাৰি বিচাৰিয়ে আমাৰ প্ৰজন্মটো ডাঙৰ হৈছিল। আজি ভাৰতৰ যি ইকনমি,
যিটো ফিফথ ইকনমি পঞ্চম ইকনমি সেই পঞ্চম ইকনমিটোত অসমে অলমোষ্ট 2% কন্ট্ৰিবিউশন আজি অসমৰ পৰা আহিছে 2% কন্ট্ৰিবিউশন টু দা ইণ্ডিয়াজ জিডিপি আজি ক'ৰ পৰা আহিছে আমাৰ ৰাজ্যখনৰ পৰা আহিছে প্ৰথমবাৰ আমি ডিপেন্ডেন্ট ষ্টেটৰ পৰিৱৰ্তে কন্ট্ৰিবিউটৰী ষ্টেটলৈকে আমি আমাৰ যাত্ৰা আগুৱাই লৈ গৈছো এতিয়া আমাক কোনেও ক'ব নোৱাৰে যে উই আৰ এ ডিপেন্ডেন্ট ষ্টেট মে বি এ হাম্বল মে বি এ বিগিনিং কিন্তু এতিয়া আমি ভাৰতৰ অৰ্থনীতিৰ 2% যি গ্ৰোথ আছে তাত অসমে পজিটিভ কন্ট্ৰিবিউশন ৰাখিছে নিগেটিভ কন্ট্ৰিবিউশন নহয় অধ্যক্ষ মহোদয় 2022-23 4,93,000 টকা আমাৰ জিডিপি আছিল 4,93,000 কোটি টকা যোৱা বছৰ 5,70,00,000 কোটি টকাত ভৰি দিলে অৰ্থাৎ আজি যদি আমি চাব যাওঁ যে যোৱা বছৰ আৰু এই বছৰৰ মাজত 80,000 কোটি টকা আমাৰ গ্ৰোথ হৈছে আমি আগবাঢ়িছো যেতিয়া লোনৰ কথা আহে 4.93 যিটো 3% আছিল obviously এই বছৰ 80,000 কোটি টকা আমাৰ ইকনমি বাঢ়িছে গতিকে 80,000 কোটি 3% অৰ্থাৎ আৰু 2,400 কোটি টকা যোৱাবাৰতকৈ এইবাৰ আমি বেছি ঋণ ল'ব পাৰো অৰ্থাৎ ফিস্কেল স্পেচ বাঢ়িছে এখন ৰাজ্যৰ পজিটিভ কথা কি জিডিপি বাঢ়িব জিডিপি বাঢ়িলে ট্যাক্স জিডিপি ৰেশিও বাঢ়ে আজি অসমৰ ট্যাক্স জিডিপি ৰেশিও ইজ অলমোষ্ট 5% অৰ্থাৎ যদি এই বছৰ আমাৰ 5,70,000 কোটি টকা আমাৰ জিডিপি তাৰ 5% আমি ট্যাক্স উঠাব পাৰো ট্যাক্স জিডিপি ৰেশিও ইজ 5% আৰু সেই কাৰণে যোৱা বছৰত প্ৰথমবাৰৰ বাবে ঘৰুৱা কৰ আমি 30,000 কোটি টকা সংগ্ৰহ কৰাৰ লক্ষ্যৰ ফালে আমি ধাৱমান হৈছো What is the significance of this 30,000 crore? তাৰ significance to হৈছে অসমক প্ৰতি মাহে দৰমহা দিবৰ কাৰণে আমাক 2400 কোটি টকা লাগে আৰু 12 মাহৰ দৰমহা দিবৰ কাৰণে এতিয়া আমি কেন্দ্ৰীয় চৰকাৰৰ বাবে অপেক্ষা কৰিব নালাগে কেন্দ্ৰীয় চৰকাৰে ট্যাক্স ডিভলিউশনৰ টকা 11 তাৰিখে পঠায় আৰু আমি দৰমহা দিও উপাধ্যক্ষ মহোদয় এটোটো ইয়াতটো বেছি দেখুৱাইছে দৰমহাটোত নো স্কোপ ফৰ অধ্যক্ষ মহোদয় ডেট ইজ আপোনাৰ সময় আছে মাজত নকব মহাৰ পেনশন দুইটা লগ লগালেও আপোনাৰ টাইমত কব অধ্যক্ষ অধ্যক্ষ আমাৰ ওন ট্যাক্স ৰেভিনিউ আৰু নন ট্যাক্স ৰেভিনিউ কোনো পধ্যে নজুৰেগে অধ্যক্ষ মহোদয় মই আপোনাৰ সময় আছে টাইম দিম আপুনি কব অধ্যক্ষ মহোদয় সক মই হৈছো প্লেন আৰু সিম্পল তাতে আমি দিছো দৰমহা আৰু পেনশন আৰু মই কৈ আছো দৰমহা পেনশনত আমাক 1700 কোটি টকা কিমান অখিল গগৈ প্লিজ অধ্যক্ষ মহোদয় ডিবেটৰ পাৰ্ট লৈ আছে মই যদি কিবা ভুল তথ্য দিছো আপুনি প্ৰিভিলেজ নোটিছ লৈ আহিব ঠিক আছে সংসদত তাৰ প্ৰচেষ্টা আছে অধ্যক্ষ মহোদয় আজি আমাৰ দৰমহাৰ টকা 1 তাৰিখে আমি দৰমহা দিও ট্যাক্স ডিভলিউশনৰ পুঁজি 11 তাৰিখে আহে তাৰ মানে কেন্দ্ৰীয় চৰকাৰে দৰমহা দিয়াৰ 10 দিন আগত ৰাজ্য চৰকাৰে প্ৰতি মাহৰ দৰমহা ক্লিয়াৰ কৰি যাব পাৰে তাৰ সামৰ্থ্য আজি ৰাজ্য চৰকাৰে সংগ্ৰহ কৰিছে প্ৰতি বছৰে ফিস্কেল স্পেচ বাঢ়িছে তৰুণ গগৈ ডাঙৰীয়াৰ শেষ বাজেটখনত অৰ্থ ব্যয় কৰিছিল 42,000 কোটি টকা যোৱা বছৰ আমি ব্যয় কৰিছো 1,22,000 কোটি টকা তাৰ মানে দেয়াৰ ইজ এ ক্লিয়াৰ ইনক্ৰিজ অফ 300% অসম বিধানসভাত মই 20টা বছৰ এইখন বিধানসভাত আছো উইদিন এ স্পান অফ 8 years ৰাজ্যৰ বাজেটৰ ব্যয় 300% ইনক্ৰিজ হোৱা আমাৰ ৰাজ্যৰ সমসাময়িক ইতিহাসত তাৰ দ্বিতীয় উদাহৰণ নাই
তৰুণ গগৈ ডাঙৰীয়াৰ শেষ বাজেটৰ খৰচ হৈছিল এজ পাৰ AG ৰিপৰ্ট 42,000 crores আৰু আজি কিমান খৰচ হৈছে 1,22,000 কোটি টকা দ্যাটছ দ্য কাইণ্ড অফ বাজেট আজি আমি দেখা পাইছোঁ অধ্যক্ষ মহোদয় ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত মই আগতে কৈছোঁ 4.93 লাখ টকা আছিল তাৰ যোৱা বছৰ এই বছৰ আমাৰ 5,70,000 কোটি টকা আৰু প্ৰাক্কলন অনুসৰি অহা বছৰ আমাৰ গ্ৰোথ আমি গৈ পাম 6,43,000 কোটি টকা প্ৰতি বছৰে যদি 80,000 কোটি টকা আমি যোগ কৰি যাওঁ তেতিয়ালে 10 লাখ হবৰ কাৰণে আমাক কিমানটা বছৰ লাগে আৰু আমাক 4টা বছৰ লাগে তাৰমানে Assam will be a 10 lakhs crore economy by the time the next government comes into power অহা 2027 চনত যেতিয়া বিত্তমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ বাজেট দিব তেতিয়া গৌৰৱেৰে সৈতে ক'ব যে Assam is now a 10 lakhs crore economy অধ্যক্ষ মহোদয় কিছুমানে জাতিৰ ভাল কথা ক'লে দুখ পায় এয়া হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ উপাৰ্জনৰ কথা মই কোৱা নাই ইয়াত প্ৰতিবাদ কৰিবলগীয়া একো নাই জাতিৰ উপাৰ্জন বাঢ়িছে জাতিৰ উপাৰ্জন বাঢ়োতে যদি কোনোবাই দুখ পায় তাত মোৰ ক'বলগীয়া একো নাই তাত ষ্টেটিষ্টিক্সৰ কথা নাই একো কথা নাই জাতিৰ উপাৰ্জন যদি জাতিৰ উপাৰ্জন আজি 5 লাখ জাতিৰ উপাৰ্জনে আজি 5,67,000 কোটি টকা পাব আৰু 2027 চনত যেতিয়া বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট দিব এই বাজেটৰ জৰিয়তে আমি 10 লাখ কোটি টকাৰ এখন ইকনমিলৈ আমি নিজক ৰূপান্তৰ কৰিম অধ্যক্ষ মহোদয় আজি আত্মবিশ্বাসী অসমৰ কথা আজি আমি কি কৈছোঁ বাল্য বিবাহ ৰোধ হ'ব লাগে পুলিচে গ্ৰেপ্তাৰ কৰিছে পুলিচে এৰেষ্ট কৰিছে কিন্তু আমাৰ চৰকাৰখনৰ দুটা ৰূপ আছে কঠোৰ আৰু মমতা আমি কঠোৰৰ পৰা কঠোৰতম যেতিয়া কোনোবাই আইন ভংগ কৰে কিন্তু যেতিয়া কোনোবাই দৰিদ্ৰতাৰ কাৰণে আইন ভংগ কৰে তাৰ কাৰণে মমতা আৰু কৰুণাৰ হাত এখন আগবঢ়াই দিয়াটো আমাৰ চৰকাৰৰ দায়িত্ব অধ্যক্ষ মহোদয় ৰাজ্যৰ শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত মই বিনামূলীয়া নামভৰ্তিৰ কনসেপ্ট আৰম্ভ কৰিছিলোঁ Assam is a leading state তাতো কোনবাই মনত দুখ পালে মই সহায় কৰিব নোৱাৰো হায়াৰ সেকেন্ডাৰীৰ পৰা পোষ্ট গ্ৰেজুৱেটলৈকে বিনামূলীয়া নামভৰ্তি দিয়া Assam এখন লিডিং ষ্টেট মোৰ এটা অভিজ্ঞতা হৈছে শিক্ষামন্ত্ৰী হৈ থকাৰ সময়ত বলিন চেতিয়া ডাঙৰীয়াৰ সমষ্টিত এবাৰ মই গৈছিলোঁ তেতিয়া মই নাজানিছিলোঁ যে এডমিশন ফিজ ফাৰ্স্ট সেমিষ্টাৰটো থাকে সেকেন্ড সেমিষ্টাৰটো থাকে থাৰ্ড সেমিষ্টাৰটো থাকে সৰু ছোৱালী এজনীয়ে মোৰ ওচৰত আহি মোক এখন কাগজ দিলে যে স্যাৰ আপোনাৰ বিনামূলীয়া নামভৰ্তিৰ কাৰণে দেউতাৰ পৰা কাজিয়া কৰিও মই খদিয়া কলেজত এডমিশন লৈছোঁ কিন্তু যদি সেকেন্ড সেমিষ্টাৰৰ নামভৰ্তিটো ফ্ৰী নহয় মই আকৌ কলেজখন এৰিব লাগিব আমি সিদ্ধান্ত লৈছিলোঁ যে ফাৰ্স্ট সেমিষ্টাৰ সেকেন্ড সেমিষ্টাৰ থাৰ্ড সেমিষ্টাৰ 6 লৈকে সকলোতে 2 লাখ টকাৰ তলৰ উপাৰ্জন থকা সকলো মানুহে বিনামূলীয়া নামভৰ্তি কৰিব অধ্যক্ষ মহোদয় নামভৰ্তিৰ পিছত স্কুটি যুগ হল পোষ্ট গ্ৰেজুৱেটত পঢ়া ছোৱালীবিলাকক এতিয়া আমি কি দিওঁ মোবিলিটি ফাণ্ড তাৰ মানে ৰঞ্জিত দত্ত ডাঙৰীয়া আছে বিহালী কলেজত এবাৰ তেখেতৰ লগত মই গৈছিলোঁ বিহালী কলেজত ছোৱালীসকলে মোৰ লগত ওচৰত আহি কথা পাতোতে মই ছোৱালীজনীক সুধিছিলোঁ তোমালোক কেনেকৈ আহা বাগিচাৰ ছোৱালী আছিলে বোলে ছাৰ আমি বাছত আহোঁ ইয়াত আহিলে কি খোৱা বোলে ছাৰ কিছুমানে পৰঠা খায় কিছুমানৰ পইচা নাই কাৰণে আমি খাব নাপাওঁ আমি নাখাওঁ আমি তেনেকৈ গুচি যাওঁ ঘৰত ভাত খাওঁ
সিদিনাখন আমি সিদ্ধান্ত লৈছিলোঁ যে পোষ্ট গ্ৰেজুৱেট পঢ়া ছোৱালীসকলক আমি 15,000 টকাকৈ দিম, অন্ততঃ 1,000 টকা দেউতাক মাকৰ এডমিশ্যনৰ পইচা, মবিলিটি এডমিশ্যনৰ পিছত আমি মবিলিটি তেওঁলোকৰ যাতায়ত আৰু পৰঠা এখন খোৱা পইচাটো চৰকাৰে দিব। ই হ'ল মমতা আৰু কৰুণাৰ চৰকাৰ। এইবাৰ আমি তাক আগুৱাই লৈ গৈছোঁ। এডমিশ্যন দিয়াৰ সময়ত দেউতাক মাকৰ মনত প্ৰশ্ন আহে, ঘৰত কাজিয়া লাগে যে এডমিশ্যনটোতো ফ্ৰী কৰি দিব, কি CM কি কিতাপৰো বিনা পইচাত দিব নেকি? CM বহি বিনা পইচাত দিব নেকি? বহুত ল'ৰা ছোৱালীয়ে মোক কয়, ছাৰ এডমিশ্যন ফিজটো আছে, ফ্ৰীটো পাম, কিন্তু বাকী সুবিধা নোহোৱাৰ কাৰণে আমি কলেজত যাব নোৱাৰোঁ, দেউতা মায়ে কয় বিয়া হৈ যায়। এইবাৰ আমি কি কৰিছোঁ যে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰত ছোৱালীয়ে নাম লগোৱাৰ লগে লগে উইদিন 2 মান্থছ আমি 10,000 টকা তেওঁলোকৰ একাউণ্টত ট্ৰেন্সফাৰ কৰিম। গ্ৰেজুৱেট পোৱাৰ লগে লগে আমি 12,500 টকা আমি তেওঁলোকৰ একাউণ্টত ট্ৰান্সফাৰ কৰি দিম। আৰু পোষ্ট গ্ৰেজুৱেট পঢ়া ছোৱালীজনীয়ে 15,000 টকা মবিলিটিটো পাই আছিলেই, তাৰ লগত আৰু 15,000 টকা পোষ্ট গ্ৰেজুৱেটত পোৱাৰ লগে লগে তেওঁলোকে নাম ভৰ্তি কৰিব পাৰিব। মোৰতো এজনী ছোৱালী, বাকী ছোৱালীবোৰতো আপোনালোকৰ ছোৱালী, হাত চাপৰি মৰাত কি যায়? প্লিজ অখিল গগৈ প্লিজ বহক। মাননীয় সময় দিয়া হ'ব, সেইটো সময়ত আপুনি ক'ব। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ সময় আছে, তাত ক'ব। মহিলা উদ্যমিতা আঁচনি, অখিল গগৈ প্লিজ। অখিল গগৈ আপোনাৰ সময় আছে, বিধানসভাত বেলেগ কয়, শিৱসাগৰত বেলেগ কয়, গতিকে টেনশ্যন নাই। গতিকে অহা মাহত মই শিৱসাগৰত কেবিনেট লৈ যাম, তেতিয়া আকৌ আমাক প্ৰশংসা কৰিব, টেনশ্যন নাই। গতিকে সেইটো লৈ পেলাই আগৰ ছিষ্টেম বদলি গৈছে। এতিয়া অখিল গগৈক ডিল কৰাৰ কাৰণে আমি নতুন নিয়ম বুজিব লাগে। শিৱসাগৰত তেওঁ আমাৰ লগত, বাহিৰত তেওঁ আমাৰ বিৰোধী, ঠিক আছে, উই হেভ একচেপ্টেড ডেট, কোনো আপত্তি নাই। চাৰ্কিট হাউচ চেংচন হৈ গৈছে, একদম মই কৈ আছোঁ, স্কুলত নপঢ়া এইটোলৈকে মই আহি আছোঁ, ছেকেণ্ড পৰ্যায়লৈকে আহক, ইমান ধুনীয়াকৈ, খালি ধৈৰ্য ধৰি। অধ্যক্ষ মহোদয়, একেবাৰে ল'ব নোৱাৰে, ল'লে এৰেষ্ট হ'ব। 2 লাখ টকাৰ তলৰ যদি কোনোবা ল'ৰা ছোৱালী এডমিশ্যন কোনোবা কলেজৰ প্ৰিন্সিপালে লয়, মাত্ৰ এখন FIR দিব, কালি ৰাতিয়ে মই জেলত ভৰাই দিব। এইখন কঠোৰ চৰকাৰ। মই আগতে কৈছোঁ ন, ইয়াৰ 2টা ৰূপ আছে, কঠোৰ আৰু মমতা। আমি এনে পইচা দি থাকোঁ নেকি? 150 কোটি টকা দিওঁ, ৰনোজদা নাই, 150 crores দিওঁ কলেজবিলাকক, চবৰ নামত বিল লয়। অধ্যক্ষ মহোদয়, মহিলা, কোনো এখন সমাজত মাতৃ জাতিক সশক্তিকৰণৰ অবিহনে সমাজ আগবাঢ়িব নোৱাৰে। আজি আমি মাতৃসকলৰ বাবে এটাৰ পিছত এটা, আজি মই গৌৰৱ অনুভৱ কৰোঁ, মাজত কংগ্ৰেছৰ এটা যাত্ৰা হৈছিল, ইয়াত মই নাম লৈ কৈছোঁ, কিন্তু মই কাৰো বিপক্ষে নকওঁ। মৰিয়নিৰ যাত্ৰা ৰখিলে, আৰে এটনা মহিলা কিয় হে? বোলে আমাৰ মহিলাবিলাকে ফৰ্ম ফিল আপ কৰিব আহিছে, মহিলা উদ্যমিতা, ফটো উঠিছে, ভাল কথা, ফটো মোৰ লগত উঠিব লাগে বুলি কি কথা, চবৰ লগতে ফটো উঠিব লাগে। কিন্তু দেখি গ'ল যে অসমত কেনেকৈ উমেন এম্পাৱাৰমেণ্টৰ কাম হৈছে। আত্মসহায়ক গোট সকলোতে আছে, কংগ্ৰেছুৱেল গভৰ্ণমেণ্টতো আত্মসহায়ক গোট আছে। দ্য নেক্সট লেভেল সেলফ হেল্প গ্ৰুপৰ গ্ৰুপ হ'ল। এইবাৰ আমি কি কৰিছোঁ যে 10,000 টকাকৈ আমি সকলো মহিলাক দিম। তাৰমানে গ্ৰুপটোত কিমান জমা হ'ল? 1 লাখ টকা একেলগে জমা হ'ল। গাইগুটীয়াভাৱে, ব্যক্তিগতভাৱে 1 লাখ টকাৰ তেওঁলোকে কাম কৰিব পাৰিব, আঁচনি ল'ব পাৰিব। আৰু ফৰ্ম ফিল আপৰ ডেট হৈছে 3, 4, 5 মাৰ্চ। আমাৰ মহিলাসকলে ফৰ্ম ফিল আপ কৰি 3, 4, 5 মাৰ্চত আমাক উভতাই দিব। তাৰপিছত আমি কি কৈছোঁ? আমি হিতাধিকাৰী সৃষ্টি কৰিব খোজা নাই।
উই ৱান্ট টু ক্ৰিয়েট এণ্টাৰপ্ৰেনিয়াৰ্ছ যদি কোনোবাই মাতৃশক্তিক তেওঁলোক ভোট বেংক সজাব খুজিছে বুলি কৈ অপমান কৰে তাত মোৰ ক'বলগীয়া একো নাই কিন্তু মই নিজে জানো বাগবৰ আৰু জনিয়া সমষ্টিত মই যদি মাতৃজাতিৰ হাতত 1 লাখ টকাও তুলি দিওঁ স্বামীয়ে মোক ভোট দিব তেওঁলোকক নিদিয়ে গতিকে তেওঁলোক ভোট বেংক হ'বই নোৱাৰে আৰু দোৱাটো মোৰ লগত থাকিব চেয়াৰমেন দাই কৈছে আগে পিছে চেয়াৰমেন দা প্লিজ আপোনাক ক'বলৈ যদি সময় লাগে ডিবেটত এতিয়া বহক আকৌ মোৰ মই 20 মিনিটে লৈছো মোৰ পাৰ্টিৰ পৰা চেয়াৰমেন আলী ডাঙৰীয়া প্লিজ চেয়াৰমেন দা মই যদি মোক মাজত কৰে কাৰণ এইটোত মই মুখ্যমন্ত্ৰী হিচাপে চেয়াৰমেন দা প্লিজ এইটোত মই মুখ্যমন্ত্ৰী হিচাপে প্লিজ চেয়াৰমেন দা প্লিজ nothing will go on record please sit down ইয়াত মই মুখ্যমন্ত্ৰী হিচাপে উত্তৰ দি থকা নাই বিধায়ক হিচাপে কৈ আছো গতিকে মোক লৰফৰ কৈ থাকিলে আমাৰ পৰা সময় যাব এমএলএৰ সময় কাটা যাব বাইদেউৰ সময় নাই বাইদেউয়ে ৰিপ্লাই দিব মইতো ইয়াত ৰিপ্লাই দিয়া নাই সেইকাৰণে মোক কাটকুট নকৰিলে ভাল হ'ব নহলে মই ষ্টপ ওয়াচ লগাব কম যে এই সময়খিনি ৰখাই দিব মাননীয় অধ্যক্ষ মহোদয় ইয়াত আমি কি কৰিব খুজিছো নেক্সট লেভেলত এই সফল মহিলা যিসকলে 10,000 টকাৰ সফল প্ৰয়োগ কৰিব তেওঁলোকক আমি 25,000 টকা কৈ দিম তাৰে 12,500 সাবসিডি হ'ব আৰু 12,500 লোন হ'ব আৰু ভগৱানে সহায় কৰিলে লাখপতি বাইদেউলৈকে আমাৰ সংকল্প আছে আমি আশা কৰিম যে লাখপতি বাইদেউলৈকে লৈ যাম মই এবাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিছো যে অহাবাৰ অসমত আহিলে আপুনি আমাৰ 1000 মান লাখপতি বাইদেউক কথা পাতক কেনেকে ওমেন এম্পাৱাৰমেণ্ট নাৰী শক্তি বন্ধনৰ আমি এক নতুন কৰ্মসূচী হাতত লৈছো অধ্যক্ষ মহোদয় অৰুণোদয় আঁচনিখন আমি সকলোৱে জানো তাত আমি আঁচনি ঘোষণা কৰা আমাৰ উদ্দেশ্য নহয় হিতাধিকাৰী সৃষ্টি কৰা আমাৰ উদ্দেশ্য নহয় তথাপিতো হিতৰ অধিকাৰী হলে আমি গৌৰৱ অনুভৱ কৰো anybody who is become empowered through benefit হিতৰ অধিকাৰী ইমান শুৱলা শব্দ আমিতো সন্মিলন পাতি দিওঁ হিতাধিকাৰী সন্মিলন লাভাৰ্থী সন্মিলন কিয় হিতৰ অধিকাৰীতকৈতো ডাঙৰ কথা একো নাই কিছুমানে আন্দোলনৰ অধিকাৰী কৰে আমি হিতৰ অধিকাৰী কৰো গতিকে হিতৰ অধিকাৰী হিতাধিকাৰী ভেৰি সুইট এণ্ড গুড ৱৰ্ড আৰু আমি সদায় ব্যৱহাৰ কৰিব লাগে টানা ফালকে বলনা চাইয়ে কি আমি হিতাধিকাৰী সৃষ্টি কৰিছো গৌৰৱেৰে সৈতে ক'ব লাগে যি নহওক অধ্যক্ষ মহোদয় অৰুণোদয় মধ্যপ্ৰদেশত লাডলি লক্ষ্মী কৰ্ণাটক লাডলি বেহেন কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰ everyone is drawing inspiration from Assam's Arunodai model. এতিয়া আমি অৰুণোদয়ক এটা নতুন পৰ্যায়ত লৈ যাব খুজিছো বিশ্বনাথ জিলা আৰু চৰাইদেউ জিলাৰ বিধায়কসকলে বাজেট পঢ়ি থাকোতে বস্তুটো বুজি পোৱা নাই এতিয়া মই বুজাব খুজিছো যে বিশ্বনাথ আৰু চৰাইদেউ জিলাত এবাৰ পাইলট বেচিছ আমি হিতাধিকাৰী হাজাৰত না যাওঁ যাৰ যাৰ ৰেশন কাৰ্ড আছে সবকে আমি অৰুণোদয় দি দিম তাৰমানে কি হল এটা পৰিয়ালে ৰেশন কাৰ্ড পালে এটা পৰিয়ালে অৰুণোদয় পালে এটা পৰিয়ালে প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান যোজনা পালে মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম পালে এটা পৰিয়ালে উজ্জ্বলা গেছ পালে উজ্জ্বলা গেছ মানে 300 টকা প্ৰত্যেক মাহত গেছ কিনুতে বিনামূল্য এতিয়া আমি তাক আৰু অলপ আগুৱাব খুজিছো এইবাৰ আমি প্ৰধানমন্ত্ৰীৰ দুটা সুৰক্ষা বীমা যোজনা এটা এক্সিডেন্ট আৰু এটা ডেথ পৰিয়ালটো আমি এই দুটা বেনিফিটৰ সৈতেও জড়িত কৰাব খুজিছো এটলিষ্ট পৰিয়ালটোৰ ব্ৰেড আৰ্নিং মেম্বাৰজন the bread earning members of the community হেকানে কোনোবাই কয় যে পুৰণা বটলত পানী আমাৰ বটলটো পুৰণা থাকে পানীটো ফ্ৰেছ আহি থাকে কাৰণ বটলটো ওয়েস্টেজ কৰিব নাপায়
এইবিলাক অসমীয়া ফকৰা যোজনাবিলাক আগত কোনে বনাই ভালে বনাইছিল আন্দোলনৰ সময়ত সব ফকৰা যোজনাবিলাক বেয়া হৈ গ'ল আন্দোলনৰ সময়ত আগত শুদ্ধ আছিল যেটা ডাকৰ বচন আছিল মাজত সব আরে পুৰণা বটলত নতুন পানী এটো ঢালিব লাগিব কাৰণ বটলটো ওয়েস্ট কৰিব নোৱাৰে নহয় পৰিয়াবৰণৰ সমস্যা হৈ যাব গতিকে যিমান পুৰৰ বটলটো কেতিয়াও ডিসপোজ নকৰিব বটলটোত নতুন পানী ঢালি থাকিব সো পুৰণা বটলত নতুন পানী আৰু সেই কাৰণে অৰুণোদয় পুৰণা অৰুণোদয় নাথাকে প্ৰত্যেক বছৰ তাত নতুন পানী আহি থাকিব এইটো হল নতুন অসম অৰুণোদয় আঁচনি আগবাঢ়ি গ'ল যেতিয়া জিডিপি বাঢ়িব যেতিয়া টকা পইচা বাঢ়িব অখিল গগৈয়ে টেক্স দিব মাননীয় অধ্যক্ষ মহোদয় মাইক্ৰ ফাইনেন্সৰ জৰিয়তে আজি আমি এটাকৈ স্ল্যাব কৰি কেতিয়াবা প্ৰশ্ন হয় যে মাইক্ৰ ফাইনেন্সত নাপালে তাত দুটা পাৰ্থক্য আছে সদায় মাইক্ৰ ফাইনেন্স লোন থকা মানুহখিনিক আমি লোন ৰেহাই দিব খোজা নাই 2021 চনৰ মে মাহৰ আগতে লোন লোৱা মানুহখিনিয়ে এই আঁচনিৰ হিতাধিকাৰী তাতে আমি কিমানক সহায় দিল কৰিলো এতিয়ালৈকে 11,93,626 কেতিয়াবা আমাক টেস্টিং কৰিব লাগে বিধায়কসকলে নাম ঠিকনা সহ খুদিব লাগে তেতিয়া আমি সঁচা কৈছো নে ভুল কৈছো উলাই আপুনি বক্তব্য দি থকা অহাবাৰ অধ্যক্ষ মহোদয় আমি 50,000 টকালৈকে লোন লোৱা মহিলাসকলক লোন ৰেহাই দিম তাৰ পিছতো দুটা বছৰ আমাৰ থাকিব আমি এনেকা আগুৱাই গৈ থাকিম কিন্তু আমাৰ টাৰ্গেট ডেট হল 2021 মে তাৰ আগৰ খেলি প্লিজ অখিল প্লিজ বেংক অধ্যক্ষ মহোদয় কি হেবিট মই নাজানো কিন্তু এটা মই কৈছো যে বেংকৰ হা আছে নেকি আমাৰ পৰা 12,500 ল'ব আমাৰ লগত কম্প্ৰমাইজ কৰি টকাই কমাই দিলে আমি এনঅচি দিম টকাত না যাব বেংকৰ দম আছে নেকি আমাৰ পৰা ইমান পইচা আমিও তো কিবা এখন চৰকাৰ চলাই আছো নহয় অসমৰ 12,500 টকা আমি কিয় দিম মহিলাসকলক এনঅচি দিম যে আপোনালোক ঋণ মুক্ত একদম মাননীয় অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপুনি এইবিলাক আপুনি ক'ব সময় দিম মাননীয় অধ্যক্ষ মহোদয় এইবিলাক শুনি থাকোতে পিছত বাকচত বস্তুৱে নোহোৱা হৈ যাব 2026 ইলেকশ্যনত এইবিলাক কৰি থাকিলে চাই আছে নহয় লাইভত মহিলাসকলে বেয়া পাব আপুনি এনেকৈ কৰি থাকিলে নকৰিব আপোনাৰ মই কটন জুনিয়ৰ হিচাপে কৈছো যে ৰাইজৰ ভাল কথা কৈ থাকোতে মনে মনে শুনি থাকিব লাগে কংগ্ৰেছৰ সকলক চাওক বেয়া কথা ক'লে জপিয়াই থাকিব লাগে নহলে মানে আমাৰ লোনৰ কথা কৈছে মানুহজনে শুনিবই নিদিলে চিঞৰি দিলে মহিলাসকলে শুনা নাপাব তেতিয়া ভোটটো ভাঙি যায় সেইকাৰণে মই কটনৰ জুনিয়ৰ আছিল কাৰণে কৈছো অধ্যক্ষ মহোদয় প্লিজ ইয়াৰ পিছত আহিলে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম 1,04,000 ল'ৰা ছোৱালীয়ে আবেদন কৰিছে 2 লাখ টকা আমি তেওঁলোকক দিম 1 লাখ টকা subsidy ঘূৰাই দিব নালাগে 1 লাখ টকাও কেতিয়া ঘূৰাই দিব 5 বছৰ পিছত তাকো 5 বছৰৰ ভিতৰত তাৰমানে 10 বছৰত 5 years moratorium পিছৰ 5 বছৰ কোনবাই ক'ব টকাটো এনেই বিলাই দিম নেকি না সিলেকশনৰ পিছত তেওঁলোকক আমি এন্টাৰপ্ৰেনিয়ৰশিপ ট্ৰেইনিং দিম ভাৰতৰ বিভিন্ন প্ৰতিষ্ঠানত আমি তেওঁলোকক লৈ যাম আর এজন হিতাধিকাৰীৰ লগত এজন মেন্টৰ থাকিব আমাৰ উদ্দেশ্য হৈছে 2 লাখ টকা খৰচ কৰাৰ পিছত লৰাজনে যাতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰ অধীনত লোন ল'ব পাৰে আৰু এই আঁচনিটো এতিয়া আমি স্থায়ী কৰিব খুজিছো যে প্ৰত্যেক বছৰে অন্তত 50,000 হিতাধিকাৰীক এই আঁচনিটোৰ অধীনত আমি কৰি গৈ থাকিব পাৰো নেকি ওয়ান টাইম নহয় এইবাৰ আমি সিদ্ধান্ত লৈছো ইয়াত দুটা ভাগ আছে যিসকলে ইঞ্জিনিয়াৰ পাস কৰিছে এগ্ৰিকালচাৰ পাস কৰিছে ভেটেনাৰী পাস কৰিছে তেওঁলোকক আমি 5 লাখ টকা দিম আর বাকি সকলে 2 লাখ পাব 5 লাখৰ 2.5 লাখ লোন বাকি 2.5 লাখ 10 বছৰৰ ভিতৰত ঘূৰাই দিব লাগিব অহা 8 মাৰ্চত
আমি প্ৰথম যেটো 5 লাখ টকা পোৱাসকলক 8 মাৰ্চতে আমি পুঁজি দি দিব খুজিছো বাজেট নিয়মমতে হয় 1 এপ্ৰিলৰ পৰা আমি এপ্ৰিললৈকে ৰখাই নাই মাৰ্চৰ পৰাই গাড়ী চলাই দিও কিবা কৈছে আপুনিহে বুজি পাব কিবা অখিল গগৈ ডাঙৰীয়া এনেকুৱা ধৈৰ্য থাকিব লাগে শুনিবলৈ শুনক আপোনাক সময় দিম একো মানুহে একো নোখোৱাকৈ নিচা লাগে নেকি মই খাই নিচা লগা মানুহ শুনিছে একো নোখোৱাকৈ নিচা লগাটো শুনা মোৰ কথাত নিশ্চয় কিবা এটা অমৃত আছে নিচা লাগিলে অধ্যক্ষ মহোদয় 1 লাখ নিযুক্তি কেতিয়া হ'ব আজি চাওঁতে আমি আজি অসমত 94,506 নিযুক্তি দিয়াটো ডাঙৰ কথা নহয় এটাও কোৰ্ট কেছ নোহোৱা নিযুক্তি হয়তো কোনোবা ডাঙৰ গভৰ্ণমেণ্টে 5 লাখো দিব বাট দ্য কাইণ্ড অফ ট্ৰেন্সপাৰেন্সি টেটৰ পৰা আৰক্ষীৰ পৰা গ্ৰেড 3 গ্ৰেড 4 লৈ 16 তাৰিখে এছিএছত ল'ৰা এপইণ্টমেণ্ট পাব 8-16 তাৰিখে আমি এছিএছৰ এপইণ্টমেণ্ট লেটাৰ দিম এই 94 to 95 লৈকে আহি যাব এটাও কোৰ্ট কেছ নাই হাউসক মই জনাবলৈ পাই ভাল পাইছো এটাও কোৰ্ট কেছ নাই কিমান উত্তেজিত কৰাৰ চেষ্টা হৈছিল ৱেট লিষ্ট বুলি কেছ কৰক কিবা বুলি কেছ কৰক ডাবল বুলি কেছ কৰক কোনেও নকৰিলে আৰু এইবাৰ কি হ'ল যোৱাবাৰ যিবিলাক ল'ৰা ছোৱালীয়ে পৰীক্ষা দিয়া নাছিল এইবাৰ নতুনকৈ যেতিয়া আমি 35,000 নিযুক্তি দিলো এডভাৰটাইজ কৰিলো এইবাৰ নাম্বাৰ অফ ষ্টুডেণ্টটো বাঢ়িছে এপ্লিকেণ্টটো বাঢ়িছে আমাৰ ওপৰত বিশ্বাস আৰু আস্থা উভতি আহিছে প্ৰাইভেট সেক্টৰত কাম কৰি থকা যি নিবনুৱা নহয় তেওঁলোকেও চাকৰি তেতিয়া আবেদন কৰিছে যে এইখন গভৰ্ণমেণ্ট যত চাকৰি নামত কোনেও টকা পইচা নলয় আমি আৰু অলপ আগুৱাই গৈছো ডেমক্ৰেটাইজেশ্যন অফ গভৰ্ণমেণ্ট জব যে চৰকাৰী চাকৰিৰো গণতান্ত্ৰিকৰণ হ'ব লাগে এখন ঘৰত মই 3টা চাকৰি আছে কাখৰ ঘৰখনত এটাও চাকৰি নাই মাৰ্কছৰ ডিফাৰেন্স কিমান 1 নম্বৰ 2 নম্বৰ আজি আমি সিদ্ধান্ত লৈছো যে চৰকাৰী চাকৰি নথকা পৰিয়ালৰ ল'ৰা ছোৱালীক অন্তত 5% আমি এডভান্টেজ দিম সবতে নহয় গ্ৰেড 3 আৰু গ্ৰেড 4 ডেমক্ৰেটাইজেশ্যন অফ গভৰ্ণমেণ্ট জব চৰকাৰী চাকৰিটো গণতান্ত্ৰিকতা আজি অসম চৰকাৰে ই এক নতুন সিদ্ধান্ত হাতত লৈছে অধ্যক্ষ মহোদয় অসম মালাৰ আঁচনি ঘোষণা কৰা হৈছে অহা বছৰৰ কাৰণে কিন্তু আমি যোৱাকালি এই কেবিনেটত গোটেইকেইটা আঁচনিৰ আমি অনুমোদন দিলো যাতে মডেল কোড অফ কণ্ডাক্টৰ ভিতৰতে কন্ট্ৰেক্টৰে কাম আৰম্ভ কৰিব পাৰে ৱৰ্ক অৰ্ডাৰ আমি আগতেই দি দিম 20 তাৰিখৰ আগতে আমি দি দিম যাতে আমি বানপানীৰ সময়টো ক্ষতি কৰিব নালাগে এনেকুৱা আগত কেতিয়াও দিয়া নাছিল বিত্তমন্ত্ৰীৰ বাজেট 1 এপ্ৰিলৰ পৰা আমি এই মাহৰ পৰাই কাম হাতত ললোৱেই বাইদেউ আপুনি কৈছে যেতিয়া হ'ব আৰু পইচা পাই থাকিম আৰম্ভ কৰি দিও আজি অসম মালাৰ আঁচনি অমৃতকালৰ প্ৰকল্প নতুন অসম গুৱাহাটীৰ ৰিং ৰোড কাজিৰঙাৰ এলিভেটেড কৰিডৰ মাজুলী সিদিনাখন মই গন্তি কৰি আছো শদিয়াৰ ঢলা বগীবিল অলপ আগুৱাই আহক মাজুলী আকৌ যোৰহাটলৈও আৰু সেলেক্ট ধুনাগুৰি দি বিহপুৰীয়ালৈ আকৌ গৈ ঘুনাখুটিৰ ওপৰত দলং আকৌ আগত আহক কমাৰবন্ধা গহপুৰৰ মাজত তলেদি কাজিৰঙা আহিলে ওপৰেদি কলিয়াবৰৰ ওপৰত এখন দলং আছিল দুখন হৈ গ'ল ৰাতি মই ফটো এটা উঠি আহিছো অলপ আগুৱাই আহক এইবাৰ মোৰ কল্পনা একদম
মোদীজীৰ কথা কৈ আছোঁ আপুনি চেণ্ট্ৰেলৰ লগত আছেতো আপুনি চেণ্ট্ৰেলত মোদীজীৰ কথা কৈ আছোঁ মোদীজীৰ বন্দন কৰি আছোঁ এইবিলাক মোদীজী নৰেন্দ্ৰ মোদী সৰ্বোচ্চ নেতা আমাৰ মোদী থাকিলে আমি আছোঁ গতিকে মোদীজীৰ বন্দন কৰিলে আমাৰ বন্দন নালাগে তাৰপিছত কিন্তু ভাল পাইছোঁ মোদীজীক ধন্যবাদ দিছে থেংক ইউ ছ' মাছ মোদীজীক দিছে এটা প্ৰস্তাৱ লৈ ল'ম বিধায়িনী দলত মই সাংবাদিকক কৈছিলোঁ 20% আছে কিন্তু মই দেখিলোঁ মনে মনে মোদীজীৰ লগত পূৰা আছে তাৰমানে 50-50 অধ্যক্ষ মহোদয় এতিয়া মোৰ মনত এটা প্ৰেৰণা জাগিছে যে দৰং আৰু মৰিগাঁৱৰ মাজতো এখন ব্ৰহ্মপুত্ৰ দলং বনাব পাৰি নেকি আমাৰ নুৰুল হুদাই মানুহ পঠিয়াই নগাঁৱৰ পৰা দৰঙলৈকে দৰং নহয় শোণিতপুৰলৈকে পঠায় মই দলঙে বনাই দিব খুজিছোঁ যাতে কষ্ট কৰি পঠিয়াব নালাগে ৰাস্তাই হৈ যায় গৈ আছোঁ দৰং আহিহে মৰিগাঁও আহিহে পালোঁ আৰুতো আগুৱাব লাগে না অধ্যক্ষ মহোদয় নাৰেংগী কুৰুৱা পালোঁ তাতো দলং আগতেতো কৈছিলে এইবোৰ নহয় টেণ্ডাৰ ওলাই গ'ল গুৱাহাটী উত্তৰ গুৱাহাটী দলং এইকেইদিনতে এটা পাৰ্ট খুলিয়ে যাব তাৰপিছত শৰাইঘাটৰ ওপৰত দুখন দলং আছিলেই এতিয়া আকৌ ৰেল দলং এখন এপ্ৰুভ হৈ গ'ল অলপ কষ্ট লাগে বিৰোধীত শুনিলেও কিন্তু অসম বুলিতো ভাল পাওঁ মোদীজী নৰেন্দ্ৰ মোদী তাৰপিছত আগুৱাই আহিলে আমিতো এনেকৈ থাকোঁ মোদী ইয়াতকৈ আমাক অলপ কৈ দিওঁ মোদী এইটো আমি ইয়াতে আছোঁ মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ তাৰপিছত আহিলক পলাশবাৰী আৰু শুৱালকুছিৰ মাজত দলং L&Tয়ে ৱৰ্ক অৰ্ডাৰ পাই গ'ল কাম আৰম্ভ তাৰপিছত গৈ ফুলবাৰীত ব্ৰহ্মপুত্ৰৰ দ্বিতীয়খন দলং মাজৰ যিটো গেপ ইয়াৰ ভিতৰত জলজলি আহি গ'ল ৰেকিবুদ্দিন আহমেদে ক'লে গতিকে তাৰ মাজতো আহি গ'ল নন্দিতা বাইদেউৰ নামটো পাহৰিছোঁ আৰু অহাবাৰ আপুনি তাতে নাই নহয় এইকাৰণে যি নহওক তাৰপিছত আছে আপুনিও আছে তাৰপিছত এই ধৰণে আমি আগুৱাই গৈ আছোঁ বৰাক উপত্যকাত ইমান দিনে দলোৰ এয়াৰপৰ্ট নহয় বুলি কৈ আছিল এতিয়াতো ভাৰত চৰকাৰে অনুমোদন দি দিলে ফাৰ্ষ্ট ষ্টেজৰ দলো এয়াৰপৰ্ট কোনো ক'তো কাকো আমি পিছ পেলাই তোৱা নাই আৰু আগত গৈ মোৰ আৰু এখন দলঙৰ কল্পনা আছে বিধানসভাতো প্ৰশ্ন আহিছে আমাৰ কি নাম এইটো গোলকগঞ্জ সমষ্টিত তামাৰহাটৰ ওপৰত তাতো মোৰ কল্পনা আছে ডাঙৰ পাগলা দিয়াৰ ওপৰত জলেন দৈমাৰীয়ে ক'লে এখন দলং উদ্বোধন কৰিলোঁ দুখন দলঙৰ কাম এতিয়া চলি আছে তামোলপুৰত বৰাক উপত্যকাটো শিলচৰ চহৰৰ কাৰণে ডাঙৰ প্লেনিং এটা কৰিছোঁ কি হয় ক'ব নোৱাৰোঁ অহা 1 মাৰ্চত বৰাক উপত্যকাত মাৰ্চৰ প্ৰথম দিনত যাম কাছাৰত কেঞ্চাৰ হস্পিটেলখন আমি উদ্বোধন কৰিম কৰিমগঞ্জত মেডিকেল হাইলাকান্দি হৈ আছে এবাৰ আমি চিট ভগাই লৈছোঁ নহয় গতিকে হাইলাকান্দিও আহি আছে এটা ট্ৰেকত এতিয়া হাইলাকান্দি হৈ যাব টেনশ্যন নাই অধ্যক্ষ মহোদয় বানপানীৰ কাৰণে মই সামৰণি মাৰিম বানপানীৰ কাৰণে এইবাৰ এটা আমি নতুন প্ৰয়োগ কৰিব খুজিছোঁ মথাউৰি আমি বনাই আছোঁ মথাউৰিৰ ওপৰত ৰাস্তা বনাই আছোঁ আমি নেছেক নৰ্থ ইষ্ট ছেটেলাইট এপ্লিকেশ্যন চেণ্টাৰ অমিত শ্বাহ ডাঙৰীয়াই তাৰ অধ্যক্ষতা কৰে তেওঁলোকে আমাক এটা কৈছিলে যে ব্ৰহ্মপুত্ৰৰ কাষত বহুত ৱেটলেণ্ড আছে যদি আমি ৱেটলেণ্ডবিলাকক 3 মাহৰ কাৰণে ৱাটাৰ ৰিজাৰ্ভিয়ৰ কৰিব পাৰোঁ ব্ৰহ্মপুত্ৰ নদী আছে সাৰণ বিললৈকে আমি পানী চেনেলাইজ কৰি লৈ গ'লোঁ আৰু বানপানীৰ সময়ত পানীখিনি আমি ৰাখি দিলোঁ
এইবাৰ আমি দীপৰ বিলত কৰিছোঁ দীপৰ বিলত আমি এইবাৰ আপোনালোকে গ'লে দেখিব তাত পুৰা পানী আমি আবদ্ধ কৰি থৈ দিছোঁ পুৰণা পানীৰ জেগাত নতুন পানী আহিলে মাছ কাছয়ো অক্সিজেন পালে আৰু এটা আৰ্টিফিচিয়েল ৰিজাৰ্ভিয়ৰ হ'ল বানপানী যোৱাৰ পিছতে সুইচ গেট দি আমি পানীটো খুলি দিম প্ৰথমবাৰৰ বাবে উজনিত নহ'ব কাৰণ উজনিত ই মাটি লৈ আহে নদীয়ে কিন্তু নামনিৰ ফালে মাটিটো কমি কমি গৈ থাকে প্ৰথমবাৰৰ বাবে সফল হওঁনে নহয় নাজানো কিন্তু প্ৰথমবাৰৰ বাবে বানপানীৰ ওপৰতো এটা বিকল্প চিন্তা অন্তত এইখন চৰকাৰে কৰিছে যে মথাউৰিৰ ওপৰত গৈ কিবা এটা চিন্তা এইখন চৰকাৰে কৰিছে অধ্যক্ষ মহোদয় মই যেতিয়া মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কথা কৈছিলোঁ সেই মুহূৰ্তত আমাৰ ধাৰণা আছিল যে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিখন সামৰণি পৰিব কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 3 কোটি ঘৰ শেষ কৰি 2 কোটি ঘৰ আকৌ এনাউন্স কৰিলে অসমেতো তাৰ ভাগ পাবই তাৰ লগত আমি মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিম যিবিলাক দুখীয়া মানুহৰ নাম কিবা কাৰণত ৱেট লিষ্টত সোমাই থকা নাই সমষ্টি 1000 কৰি হলেও আমি দুখীয়া মানুহক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিব পাৰিম তাৰ কাৰণে আমি এই কাম হাতত লৈছো অধ্যক্ষ মহোদয় আৰক্ষীৰ বাবে হাউচিং স্যাটিসফ্যাকশন ইজ ভেৰি ইম্পৰ্টেন্ট আৰক্ষীৰ লৰা ছোৱালীবিলাক সাধাৰণতে গাৰ্জেনৰ মৰম নাপায় পিতৃৰ মৰম নাপায় দিনে ৰাতিয়ে তেওঁলোকে থানাত ডিউটি কৰে কৰোতে কৰোতে মুখ কথাবিলাকো তেওঁলোকৰ অলপমান সাধাৰণ লোকৰ কাৰণে এনেকুৱা হৈ যায় যে তেওঁলোকে গৰম মেজাজত কথা পাতে কিন্তু মানুহজনৰ কথাও আমি চিন্তা কৰিব লাগিব 8 ঘণ্টাৰ ডিউটি 16 ঘণ্টা 24 ঘণ্টা পিতৃৰ মৰম তেওঁলোকে তেওঁলোকৰ সন্তানক দিব নোৱাৰে আৰক্ষীৰ হাউচিং স্যাটিসফ্যাকশন এইবাৰ আমি বঢ়াব খুজিছো 2000 কোৱাৰ্টাৰ আমি প্ৰথমবাৰ বনাব খুজিছো 10000 কোৱাৰ্টাৰ বনোৱা আমাৰ লক্ষ্য এতিয়া আপোনালোকে বাহিৰত পুলিশ বিলাক চাব ডেকা লৰা সৰু সৰু লৰা ছোৱালী দেখিলে মন মৰম লাগি যায় আগৰ পুলিচৰ লগত এতিয়া পুলিচ নিমিলে আন 5 ইয়াৰ্ছত it will completely generation change আহি যাব দেখিলে মৰম লাগে এতিয়া বাহিৰত যিবিলাক এসআই বিলাককো দেখিব মুৰে যেন লৰা মুৰে ছোৱালী এনেকুৱা লাগে তেওঁলোকৰ কাৰণে আমি ঘৰ বনাব খুজিছো যাতে বিয়া হৈ তেওঁলোকে অন্তত 2 BHK হাউসত থাকিব পাৰে নিজে নিজে পৰিৱৰ্তন হ'ব সংস্কাৰ কৰাৰ কাৰণে অকল গালিগালা সাসপেনশনে যথেষ্ট নহয় সাফাই কৰ্মচাৰী সকলৰ বাবেও আমি ঘৰ বনাব খুজিছো 1000 ঘৰ এই বছৰ আমি 250 ঘৰ বনাম অধ্যক্ষ মহোদয় চাহ বাগিচা আৰু আদিবাসী মানুহৰ কাৰণে যিমান চিন্তা হ'ব লাগিছিল ইমান চিন্তা নহল তেওঁলোকৰ ইলেক্ট্ৰিসিটি বিলৰ কথাটো আছেই এইবাৰ আমি কৰিব খুজিছো কি যে মিছন বসুন্ধৰাত চাহ বাগিচা আৰু আদিবাসী লোকসকলৰ কাৰণে 3টা জেনাৰেশনৰ আমি কাগজ নুখুধো তেওঁলোকক আমি আবলতন দি দিম কাৰণ আমি তেওঁলোকৰ দিনবাৰ চাব খোজা নাই এই কাৰণে যে তেখেতসকলক ব্ৰিটিছে কেতিয়া লৈ আহিছিল তেওঁলোকে নিজেও নাজানে নাই মিয়াৰ ভাল অৱস্থা মাতব্বৰৰ কামটো কৰিব দিয়ক মিলি জুলি ষ্টেজ বাই ষ্টেজ এটা কৰিব দিয়ক মই একদম এতিয়া আপোনালোকে নামটো মিয়া লৈ ললে গতিকে মোৰটো সুবিধাই হৈ গল গতিকে কোনো অসুবিধাই নাই অধ্যক্ষ মহোদয় এই মিছন বসুন্ধৰাত আমি গুৰখা মানুহখিনিক 3টা জেনাৰেশনৰ কাগজৰ কথা নোকোৱাকৈ আমি মাটি আবলতন দিব খুজিছো সদিয়াত বহুত মানুহে এবাৰ পোৱা নাই গুৰখা মানুহখিনি কি আছিলে তেওঁলোকে খুটিত কাম কৰিছিলে ইটো খুটিত ব্ৰহ্মপুত্ৰ পানী আহিলে তালৈকে গল তেওঁলোকে কটো কাগজ পত্ৰ ৰাখিব নাজানিছিল এইবাৰ আমি মিছন বসুন্ধৰাত এই 2টা কমিউনিটিক আমি মিছন বসুন্ধৰা 3 আমি উইদাউট আস্কিং ফৰ ডকুমেন্টস আমি আগুৱাই লৈ যাব খুজিছো যেনেকৈ আমি আগুৱাই লৈ যাব লাগে অধ্যক্ষ মহোদয় ট্ৰাইবেল বেল্ট এণ্ড ব্লক হল এইবাৰ মই আৰু এটা প্ৰস্তাৱ দিছো আমাৰ জনজাতীয় বিধায়কসকলক বেল্ট এণ্ড ব্লক বুলি ক'লে এটা ডাঙৰ অঞ্চল বুজায় কিন্তু গাঁওবিলাকত 100% ট্ৰাইবেল মানুহ থকা গাঁও বহুত আছে
যদি এতিয়াই গাঁওবিলাকক আমি বেল্ট বলাই নলওঁ তাত কিন্তু নন ট্ৰাইবেল মানুহ সোমাব সেইকাৰণে মই ৰনোজ পেগু ডাঙৰীয়া ট্ৰাইবেল সংঘ আহোঁতেও তেওঁলোকক কৈছোঁ যে 100% ট্ৰাইবেল গাঁওবিলাকক আপোনালোকে বেল্ট আৰু ব্লকলৈকে কনভাৰ্ট কৰি দিয়ক আৰু ইয়াৰ বাদে বিকল্প নাই ডাঙৰ এৰিয়া বেল্ট এণ্ড ব্লক কৰিব গ'লে তাত সমস্যা থাকে প্ৰটেক্টেড ক্লাছ লাগে কিবা লাগে কিন্তু 100% ট্ৰাইবেল মানুহ থকা গাঁও এখন যদি আমি বেল্ট এণ্ড ব্লক কৰি দিওঁ আমাক প্ৰটেক্টেড ক্লাছো নালাগে মই অসম বিধানসভাৰ সন্মানীয় জনজাতীয় বিধায়কসকলক অনুৰোধ কৰিম যে আপোনালোকৰ সমষ্টিৰ 100% ট্ৰাইবেল ভিলেজবিলাকৰ আমাক নাম দিয়ক আমি সেইবিলাকক বেল্ট আৰু ব্লকলৈকে আমি কনভাৰ্ট কৰি দিম যাতে তাত আৰু কেতিয়াও অনা জনজাতি মানুহ যাব নোৱাৰে তাত আমাক প্ৰটেক্টেড ক্লাছো নালাগে ডাঙৰ এৰিয়া হ'লে প্ৰটেক্টেড ক্লাছ লাগে গাঁওখন হ'লে প্ৰটেক্টেড ক্লাছোতো নালাগে আৰু এনেকৈ আমি জনজাতীয়সকলৰ মাটি ৰক্ষা কৰিব পাৰিম অধ্যক্ষ মহোদয় গোপীনাথ বৰদলৈৰ অসমৰ প্ৰতি কণ্ট্ৰিবিউশ্যন আছিল ট্ৰাইবেল বেল্ট এণ্ড ব্লক আৰু আমাৰ প্ৰজন্মৰ কণ্ট্ৰিবিউশ্যন হ'ব হেৰিটেজ বেল্ট এণ্ড ব্লক নাৰায়ণপুৰত মহাপুৰুষ মাধৱদেৱৰ জন্ম হৈছিল বটদ্ৰৱাত শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল বৰপেটা মাধৱদেৱৰ কৰ্মভূমি আছিল আৰু মাজুলী অসমৰ বৈষ্ণৱ পৰম্পৰাৰ এক কেন্দ্ৰভূমি দুইজনা গুৰুৰ মিলনভূমি এই চাৰিওটা অঞ্চলত আমি হেৰিটেজ বেল্ট এণ্ড ব্লক কৰিব খুজিছোঁ যাতে গুৰুজনাৰ সংস্কৃতিটো আমি তাত ৰক্ষা কৰিব পাৰোঁ অকল খিলঞ্জীয়া লোকেহে তাত বসবাস কৰিব পাৰিব এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উত্তৰৰ কাৰণে সময় ৰাখিব লাগিব অলপমান মই 1 মিনিটত চেষ্টা কৰিম মাননীয় অধ্যক্ষ মহোদয় আমি ফিল্ম ইণ্ডাষ্ট্ৰী সমষ্টিৰ বিধায়কসকলে অলপ চেষ্টা কৰক নিজৰ সমষ্টিত এটা ভাল ফিল্ম ষ্টুডিঅ' হ'ব লাগে 50 লাখ টকা আমি দিম চিনেমা হল আৰু MLA ফাণ্ডৰ পৰাও তাত দিব পাৰিব NGO বনাব পাৰিব ক্লাবেও বনাব পাৰিব কোনো যোনে ব্যক্তিগতই বনাব পাৰিব লাগিলে মই পিছত আৰু 10-5 লাখ টকা আৰু দি দিম 126টা সমষ্টি যদি আমি কৰি ল'ব পাৰোঁ অসমীয়া চিনেমা সদায় আগবাঢ়ি যাব অধ্যক্ষ মহোদয় ইমানবিলাক কাম কৰাৰ পিছতো 1 লাখ বাইদেউ 1,43,000 কোটি টকাৰ বাজেট 1,43,000 crore তাৰ পিছতো এটকাও কোনেও টেক্স লগোৱা নাই কোনো কৰ নাই কোনো কাটল নাই গতিকে নাৰী শক্তিৰ বন্ধন আৰু নাৰী শক্তিয়ে অসমখনক আগুৱাই লৈ যাওক তাকে কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ প্লিজ তেনেকুৱা নহয় এতিয়া আমাৰ বিজেপিৰ বিধায়কসকলৰ সময় আৰু নাই তেখেতসকলে ক'ব নোৱাৰিব কংগ্ৰেছৰ 18 মিনিট আছে AGPৰ 10 মিনিট AIDFৰ 6 মিনিট UPPLৰ 9 মিনিট BPFৰ 10 মিনিট আৰু ইণ্ডিপেণ্ডেণ্টৰ 3.5 মিনিট গতিকে পাৰে যদি অলপ কমাই ক'লে আপুনি ৰিপ্লাইটো ল'ব লাগিব 22 মিনিট আছে ৰিপ্লাইৰ কাৰণে গতিকে নেক্সট স্পীকাৰ ৱাজিদ আলী চৌধুৰী আপোনালোকৰ দলৰ মাত্ৰ 18 মিনিট আছে 3জন স্পীকাৰ আছে গতিকে 4-5 মিনিট ক'লে 3জন ক'ব মাননীয় উপাধ্যক্ষ মহোদয় সবৰে কাৰণে বিত্তমন্ত্ৰীয়ে দাখিল কৰা টাইম শেষ কোনো ক'ব নহয় অনলি ৰিপ্লাই কাৰণে এই বছৰৰ পূৰ্ণাংগ বাজেটখন হতাশজনক এইখন এখন সপোন দেখুওৱা সীমিত বাজেট এই বাজেটখনত আমাৰ কিছু জ্বলন্ত সমস্যা এই বাজেটৰ দ্বাৰা যেটো সমাধান কৰিব লাগিছিল কিন্তু তাত বাজেটখনত আমি দেখা নাপালোঁ শিক্ষা বিভাগৰ যেতিয়া ভেঞ্চাৰ স্কুলবিলাক চৰকাৰীকৰণ কৰা হ'ল
চৰকাৰীকৰণ কৰাৰ নামত অকল শিক্ষকবিলাকক অন্য স্কুলত এটাচমেণ্ট দিয়া হ'ল, অৰ্থাৎ যাৰ ফলত কেইবা হাজাৰ স্কুল বন্ধ কৰি দিয়া হ'ল। উপাধ্যক্ষ মহোদয়, আপুনি জানে 2003 চনত চৰ এৰিয়াৰ এটা ছাৰ্ভে হৈছিল। এই ছাৰ্ভেত দেখা গৈছিল চৰৰ শিক্ষাৰ হাৰ আছিল মাত্ৰ 19%, আৰু চৰৰ মহিলাৰ শিক্ষাৰ হাৰ আছিল মাত্ৰ 3%। এটা দুখ লগা অৱস্থা আছিল। সেই সময়ত সৰ্বশিক্ষা আঁচনিৰ জৰিয়তেই হওক বা ভেঞ্চাৰ স্কুল যিবিলাক আছিল চৰ চাপৰিত, এই স্কুলবিলাকৰ জৰিয়তেই শিক্ষাৰ হাৰ বঢ়াবলৈ যি প্ৰচেষ্টা সেই সময়ৰ চৰকাৰৰ পৰা লোৱা হৈছিল, কিছু হয়তো বাঢ়িছে, কিন্তু এতিয়াও চৰ অঞ্চলৰ শিক্ষাৰ হাৰ আৰু অসমৰ অন্য অঞ্চলৰ শিক্ষাৰ হাৰ কিন্তু এতিয়াও সমপৰ্যায়ৰ হোৱা নাই। চৰ অঞ্চলত শিক্ষা প্ৰতিষ্ঠানৰ এতিয়াও যথেষ্ট অভাৱ। LP স্কুল, ME স্কুল, হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল, কলেজ এতিয়াও বহুত অভাৱ। কিন্তু এই অভাৱ দূৰ কৰাৰ ক্ষেত্ৰত ভেঞ্চাৰ স্কুলবিলাকে অলপ সহায় কৰিছিল, কিন্তু ভেঞ্চাৰ স্কুল লোৱা বন্ধ কৰা হ'ল। ভৱিষ্যতে আৰু নল'ব বুলি চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে। কিন্তু আমি ভাবোঁ যে আজি যদি এই চৰ চাপৰি অঞ্চলৰ শিক্ষাৰ হাৰ বঢ়াব লাগে, হয় ভেঞ্চাৰ স্কুল চৰকাৰীকৰণ কৰিব লাগিব, আৰু নহ'লে তাত নতুনকৈ প্ৰাথমিক বিদ্যালয় বা মিডল স্কুল, হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী স্কুল চৰ অঞ্চলত প্ৰতিষ্ঠিত কৰিব লাগিব। তেতিয়াহে আমাৰ শিক্ষাৰ হাৰ গোটেই অসমৰ লগত সমপৰ্যায়ত আহিব পাৰিব। উপাধ্যক্ষ মহোদয়, এতিয়ালৈকেও যদিও শিক্ষা ভেঞ্চাৰ স্কুল চৰকাৰীকৰণ কৰা নহ'ব চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে, তথাপিও দেখা গৈছে যে এতিয়াও বহুত ভেঞ্চাৰ স্কুল বিভিন্ন অঞ্চলত প্ৰতিষ্ঠিত হৈ আছে, চলি আছে, শিক্ষাদান চলি আছে, তাত ল'ৰা ছোৱালী আছে, ছাত্ৰ ছাত্ৰী আছে। গতিকে এই ছাত্ৰ ছাত্ৰীবিলাকে কিছুদিন আগলৈকেও মিড ডে মিল পাইছিল, সেই মিড ডে মিলো বন্ধ কৰি দিয়া হ'ল। অত্যন্ত দুৰ্ভাগ্যজনক কথা, ছাত্ৰ ছাত্ৰীসকলে ক্লাছ কৰি আছে, কাৰণ এতিয়াও সেই ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলে আশা কৰি আছে যে চৰকাৰে নিশ্চয় এদিন না এদিন বিবেচনা কৰিব। সভাপতি মহোদয়, আৰু এটা জ্বলন্ত সমস্যা গৰাখহনীয়া সমস্যা। গোটেই অসমত প্ৰতিজন বিধায়কেই এই গৰাখহনীয়া সমস্যা সম্পৰ্কে প্ৰশ্ন উত্থাপন কৰে। এই গৰাখহনীয়া সমস্যাৰ কথা বাজেটখন উত্থাপন কৰা নহ'ল। তাত মাথাউৰি নিৰ্মাণৰ কথা কোৱা হৈছে। সভাপতি মহোদয়, যদি গৰাখহনীয়া ৰোধ কৰিব নোৱাৰে মাথাউৰি বনাই কি লাভ হ'ব? সেইটোও গৰাখহনীয়াত গুচি যাব। গতিকে গৰাখহনীয়া সমস্যাটোৰ ক্ষেত্ৰত বাজেটখনত কোনো ধৰণৰ এটা শব্দও তাত উল্লেখ কৰা নহ'ল। আৰু এটা সৰু বিভাগ আছে, ডাঙৰ বিভাগ, কৃষি বিভাগ। এই কৃষি বিভাগৰ আপুনি জানে যে শতকৰা 80জন মানুহ কৃষিৰ ওপৰত নিৰ্ভৰশীল।
কৃষিৰ ক্ষেত্ৰত যিটো মেকানাইজেশ্যন পাৰ্টটো একেবাৰে দুৰ্বল। যিমান ছাপোৰ্ট পাব লাগিছিল মেকানাইজেশ্যনৰ ফালৰ পৰা সেই ছাপোৰ্টটো কিন্তু পোৱা নাই আৰু এই বাজেটখনত তাৰ সমাধান কৰাৰ কোনো আমি উল্লেখ কৰা দেখা নাপালোঁ। সময় অভাৱ, গতিকে মই সোনকালে শেষ কৰিব বিচাৰিছোঁ। আৰু এটা বিভাগ আছে, একেবাৰে সৰু বিভাগ, চৰ উন্নয়ন আৰু সংখ্যালঘু বিভাগ। প্ৰত্যেকটো বিভাগৰ বাজেট বাঢ়ে, প্ৰতি বছৰে বাঢ়ি আছে, কিন্তু এই বিভাগটোৰ প্ৰতি বছৰে বাজেট কমি কমি একেবাৰে নোহোৱা হৈ যোৱাৰ পথত। কি কাৰণে চৰকাৰৰ ফালৰ পৰা কোৱা হয় সবকা সাথ সবকা বিকাশ, এই বিভাগত অকল চৰৰ মানুহ আৰু সংখ্যালঘু বিভাগৰ মানুহৰ কাম কৰে বুলি এই বিভাগখনক একেবাৰে নিশ্চিন্ন কৰি দিয়া হৈছে, বাজেটটো একেবাৰেই দিয়া হোৱা নাই। মাননীয় অধ্যক্ষ, আপোনালোকৰ পাৰ্টিৰ 11 মিনিট টাইম বাকী আছে। গতিকে এই বাজেটখন আৰু এটা কথা, মূল্য নিয়ন্ত্ৰণ, মূল্য বৃদ্ধিৰ ক্ষেত্ৰত এই বাজেটখন মূল্য নিয়ন্ত্ৰণ কৰি ৰাইজক সকাহ দিয়াৰ ক্ষেত্ৰত কোনো লক্ষ্য নিৰ্ধাৰণ কৰা হোৱা নাই। বাজেটখনত জ্বলন্ত সমস্যাসমূহ সমাধানৰ লক্ষ্য নিৰ্ধাৰণ নকৰাকৈ মাথোন সপোনহে দেখুওৱা হৈছে। সেয়েহে এক কথাত ক'ব পৰা যায় যে এইখন এখন ৰাইজৰ স্বাৰ্থ ৰক্ষাৰ নহয়, বৰং নিৰ্দিষ্ট লক্ষ্যবিহীন অসম্পূৰ্ণ বাজেট। ধন্যবাদ। থেংক ইউ আপোনাক। এতিয়া বক্তব্য ৰাখিব মাননীয় সদস্য পোনাকন বৰুৱা। 10 মিনিট সময় আপোনাৰ। অধ্যক্ষ মহোদয়, এই সুযোগ দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এজিপি হয়, এখেতে এজিপি। যোৱা 12 মাৰ্চত 12 ফেব্ৰুৱাৰীত অসমৰ মাননীয় বিত্তমন্ত্ৰী বদোলাণ্ড বাইদেৱে যি বাজেট সদনত দাখিল কৰিলে, সেই বাজেট জনকল্যাণকামী, ভৱিষ্যত দ্ৰষ্টা আৰু অসমক আগত লৈ যোৱাৰ কাৰণে এখন উল্লেখযোগ্য বাজেট। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন এই চৰকাৰে এটা লক্ষ্য লৈছে যে আহি থকা সময়ত অসমখনক ৰাষ্ট্ৰৰ 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন কৰিব লাগিব, আৰু সেই যাত্ৰাত এই বাজেট এক বিশিষ্ট মাইলৰ খুঁটি হ'ব বুলি আমি অনুভৱ কৰোঁ। এই বাজেটে ৰাজ্যখনৰ কৃষি, স্বাস্থ্য, ৰাজ্যখনৰ আৰ্থসামাজিক বিকাশ, শিক্ষা সকলো দিশতে আমাৰ হৃদয়ক চুই যোৱা ধৰণে বাজেটখনত প্ৰতিটো বাক্য, প্ৰতিটো শব্দ উল্লেখ হৈছে। মোৰ হাতত সময় যিহেতু সীমিত, মই বিস্তাৰিতভাৱে সকলো বিষয়লৈ যাব বিচৰা নাই। মই দুটামান বিষয় চুই যাব বিচাৰিছোঁ যে এখন ৰাজ্যৰ বিকাশ, এখন সমাজৰ বিকাশ হ'বলৈ হ'লে প্ৰথম আমাৰ শিক্ষাৰ আৱশ্যকতা আমি কোনো নুই নকৰোঁ। শিক্ষাৰ বিকাশৰ কাৰণে আমাৰ চৰকাৰখনে এই বাজেটত কেতবোৰ উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰিছে। তৃণমূল পৰ্যায়ৰ পৰা আজি সমাজ কল্যাণ বিভাগৰ জৰিয়তে অংগনবাড়ী কেন্দ্ৰবিলাক নিৰ্মাণ কৰা হৈছে। আমাৰ যিবিলাক অংগনবাড়ী কেন্দ্ৰ আছিল, পূৰ্বৰ যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল বনোৱা হৈছিল, জুপুৰি ঘৰ সদৃশ, দুৰ্বল আন্তঃগাঁথনি, তাত শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশ সম্ভৱে নহয়, তাত পতনহে হ'ব। তেনেকুৱা বিল্ডিঙত যোৱা সময়ছোৱাত আমাৰ শিশুসকলক তাত আমি লৈ গৈছিলোঁ। সেই অংগনবাড়ী কেন্দ্ৰবিলাকলৈ অভিভাৱকসকলে নিজৰ শিশুক পঠাবলৈ অনীহা প্ৰয়াস কৰে, হীনমন্দাত ভোগে। ছাত্ৰ ছাত্ৰীসকলেও তালৈ যাব নিবিচাৰে, শিশুসকল তালৈ যাব নিবিচাৰে। কিন্তু এতিয়া আমাৰ চৰকাৰে ইয়াক আদৰ্শ অংগনবাড়ী কেন্দ্ৰলৈ ৰূপান্তৰ কৰি এটা সুন্দৰ বিল্ডিং নিৰ্মাণ কৰিছে। চহৰবিলাকত যিবিলাক প্লে স্কুল আছে, সেই প্লে স্কুলবিলাকতকৈ ধুনীয়া আন্তঃগাঁথনিৰে বিল্ডিংবিলাক নিৰ্মাণ হৈছে। যোৱা 23 বৰ্ষত মোৰ চাবুৱা বিধানসভা সমষ্টিতে আমি 11টাকৈ অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছিলোঁ। ৰাজ্যখনত হাজাৰ হাজাৰ অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ হৈছে, আৰু মই এই মুহূৰ্তত কৈ গৌৰৱ অনুভৱ কৰিছোঁ যে অংগনবাড়ী কেন্দ্ৰবিলাক নিৰ্মাণ কৰোঁতে আমি নিজে চোৱা চিতা কৰিছিলোঁ, আৰু ৰাজ্য চৰকাৰে
অংগনবাড়ী কেন্দ্ৰবিলাক চোৱা চিতা কৰিবৰ কাৰণে গ্ৰেড ছিষ্টেম কৰিছিলে আৰু সেই গ্ৰেডত আমি A+ পাবলৈ সক্ষম হৈছোঁ মাননীয় বিত্তমন্ত্ৰী মহোদয়ে এই কথাটো মোক জনাইছে গতিকে মই গৌৰৱ অনুভৱ কৰিছোঁ গতিকে শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশ কৰিবৰ কাৰণে যি অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিছে তাৰ বাবে আমাৰ চৰকাৰ ধন্যবাদৰ পাত্ৰ মাননীয় অধ্যক্ষ মহোদয় ৰাজ্যৰ শিক্ষা বিস্তাৰৰ কাৰণে বিশেষকৈ নাৰী শিক্ষা সম্প্ৰসাৰণৰ কাৰণে আমাৰ চৰকাৰে নিযুত মইনা নামৰ এখন ধৈৰ্যবাহী আঁচনি গ্ৰহণ কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এতিয়া কথাখিনি কৈ গৈছে যে হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী PG যিসকল ছাত্ৰী সেইসকলক আৰ্থিকভাৱে উপকৃত কৰিব পৰাকৈ তেওঁৰ পৰিয়ালক সকাহ দিব পৰাকৈ তাত সহযোগিতা আগবঢ়োৱা হৈছে এই ব্যৱস্থাই নাৰী শিক্ষা সম্প্ৰসাৰণ কৰিব আৰু নাৰীক মহিলাসকলক শিক্ষাৰ দিশত উদগনি যোগাব এখন অতুলনীয় এইটো এটা অতুলনীয় পদক্ষেপ এনেকুৱা সিদ্ধান্ত এনেকুৱা আঁচনি ভাৰতবৰ্ষৰ কোনো ৰাজ্যতে কেতিয়াও হোৱা নাই এনেকি তালুকদাৰ আছে তালুকদাৰ ৰিপ্ৰেজেণ্ট কৰা তেওঁৰ দলটোৰে শাসন কৰা কোনো কমিউনিষ্ট ৰাজ্যতো হয়তো দেখিবলৈ পোৱা নাযায় তেখেতক মোবাইলত মই চাৰ্চ কৰিবলৈ অনুৰোধ কৰিম কোৱাত যদি আছে এইখন চৰকাৰে ৰাজ্যৰ শিক্ষা বিস্তাৰৰ কাৰণে আৰু এটা খুব ভাল পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্যৰ প্ৰতিটো বিধানসভা সমষ্টিত 2খনকৈ 4খনকৈ স্কুল আধুনিকীকৰণ কৰিবৰ কাৰণে সকলো ধৰণৰ আন্তঃগাঁথনি থাকিব পৰাকৈ নিৰ্মাণ কৰিবৰ কাৰণে 8 কোটি টকাকৈ পুঁজি ধাৰ্য কৰিছে আমাৰ বিদ্যালয়বিলাক যিধৰণে নিৰ্মাণ কৰা হৈছিল পুঁজি খুব কম যোগান ধৰা হয় আমাৰ বিদ্যালয়বিলাক ৰাইজে গঠন কৰে ৰাইজে নিৰ্মাণ কৰে চৰকাৰী হয় তাৰপিছত পূজা অলপ চলপ পুঁজি আহে কোনো ভাল বিদ্যালয় আমাৰ নাই আন্তঃগাঁথনি খুব দুৰ্বল গতিকে আন্তঃগাঁথনি দুৰ্বল বিদ্যালয়বিলাক আগবঢ়াই নিবৰ কাৰণে চৰকাৰে 8 কোটি টকাৰ পুঁজি ধাৰ্য কৰিছে ৰাজ্যৰ অন্য ঠাইৰ লগতে মোৰ সমষ্টিৰ 2খন বিদ্যালয় ইয়াত আহিছে অসম বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয় মই গৌৰৱ অনুভৱ কৰিছোঁ সুখী অনুভৱ কৰিছোঁ যে মই নিজে অধ্যয়ন কৰা পানীতোলা উচ্চতৰ মাধ্যমিক বিদ্যালয় এই শিতানত এই আওতাত আহিছে আৰু নাৰী শিক্ষাৰ সম্প্ৰসাৰণৰ কাৰণে যি আঁচনি গ্ৰহণ কৰা হ'ল এই আঁচনিখনে অন্যান্যসকলৰ লগতে বিশেষকৈ আটাইতকৈ উপকৃত কৰিব অন্ধবিশ্বাস কুসংস্কাৰ আৱৰি ৰখা সংখ্যালঘু বসতি প্ৰধান অঞ্চলবিলাকত য'ত নাৰী শিক্ষাৰ অভাৱ আছে য'ত নাৰীসকলে শিক্ষা গ্ৰহণ কৰিব পৰাকৈ মানে ব্যৱস্থা নাই বা সমাজৰ পৰা বাধা আছে গতিকে সেইবিলাক ঠাইত এই আঁচনিবিলাকে উপকৃত কৰিব গতিকে আটাইতকৈ উপকৃত হ'ব সংখ্যালঘু বসতি প্ৰধান অঞ্চলবিলাক আটাইতকৈ উপকৃত হ'ব চাহ বাগিচা অধিকৃত অঞ্চলবিলাক গতিকে এই ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে মাননীয় বিত্তমন্ত্ৰী মহোদয়ক মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আমাৰ চৰকাৰে যিহেতু মই ডিব্ৰুগড়ীয়া মই গৌৰৱ অনুভৱ কৰিছোঁ সুখী হৈছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ক অন্যান্য শিক্ষানুষ্ঠানৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ক অহা 3 বছৰৰ বাবে 100 কোটি টকা পুঁজি ধাৰ্য কৰা হৈছে গতিকে এই ব্যৱস্থাই ডিব্ৰুগড় বিশ্ববিদ্যালয়ক আগবঢ়াই নিব আৰু উজনিৰ বা অসমৰ যিসকল ছাত্ৰ ছাত্ৰী তাত পঢ়াই অধ্যয়ন কৰে সেই অঞ্চলৰ ৰাইজ ইয়াৰ পৰা যথেষ্টভাৱে উপকৃত হ'ব মাননীয় অধ্যক্ষ মহোদয় মই আৰু এটা গুৰুত্বপূৰ্ণ বিষয় চুব খুজিছোঁ যে আমাৰ চৰকাৰে ঘোষণা কৰিছিল দায়িত্ব গ্ৰহণ কৰাৰ সময়তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল যে 1 লাখ নিযুক্তি দিয়া হ'ব অখিল গগৈ ডাঙৰীয়া থকা হ'লে ক'লোহেঁতেন মই এটা টক শ্ব'ত অখিল গগৈ ডাঙৰীয়াক দেখিছিলোঁ যে অখিল গগৈ ডাঙৰীয়াই সম্ভৱ নহয় বুলি কৈছিল কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো সম্ভৱ কৰি দেখুৱালে আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত এতিয়ালৈকে 96,00,000তকৈ অধিক 96,000তকৈ অধিক লোকক স্বচ্ছভাৱে নিকাভাৱে নিযুক্তি দিয়া সম্ভৱ কৰিলে আৰু 35,000 নিবনুৱাক নিযুক্তি দিবলৈ প্ৰক্ৰিয়া আৰম্ভ হৈছে খুব কম সময়ৰ ভিতৰতে নিযুক্তি হ'ব অহা 2 দিনৰ ভিতৰতে আৰু 800-900 নিবনুৱাই নিযুক্তি লাভ কৰিব আৰু এই নিযুক্তিবিলাক হওঁতে খুব স্বচ্ছতাৰে কৰা হৈছে খুব নিকাভাৱে কৰা হৈছে খুবেই শৃংখলাবদ্ধভাৱে কৰা হৈছে আজি পৰিৱেশ এনেকুৱা আহিছে যে গাঁৱে ভূঞে গ'লে মানুহৰ পঢ়াৰ পৰিৱেশ এটা আহিছে চৰকাৰৰ ওপৰত আস্থাৰ বিশ্বাস ঘূৰি আহিছে এটা সময় আছিল যে নিযুক্তিবিলাক ৰাজনৈতিকভাৱে হয় যে আমাৰ লগত লাগি থকা ৰাজনৈতিক ব্যক্তি আমি আমাৰ লগত লাগি থকা ভূঞে লাগি থকা লোকসকলক আমি উপযুক্ততকৈ আমাৰ লগত লাগি আছে কাৰণে নিবনুৱা সমস্যা সমাধান কৰিবৰ কাৰণে আমি দায়িত্ব হাৰিবৰ কাৰণে আমি নিযুক্তি দিছিলোঁ কিন্তু সেই ব্যৱস্থা নাইকিয়া কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুব স্বচ্ছতাৰে এটা নিযুক্তি ব্যৱস্থা ভাল ৰাখিছে মোৰে সমষ্টিত মোৰ দলৰ মহিলা পৰিষদ কৰা এগৰাকী মহিলা নামটো নকওঁ তেওঁৰ জীয়েক এগৰাকী ছোৱালী 3rd গ্ৰেড 4th গ্ৰেডৰ কাৰণে চাকৰি ইণ্টাৰভিউ দি আছে চাকৰি হোৱা নাই আমাক খুব গালি গালাজ কৰে এতিয়া যোৱা 3-4 দিনৰ আগত মই কথা পাতিছোঁ কথা পতাৰ পাছত এটা উপলব্ধি কৰিলোঁ কৈছে যে কি কৰিছে ছোৱালী পঢ়ি আছে ছোৱালী এতিয়া ভাবিলে যে নপঢ়িলে চাকৰি নহ'ব গতিকে পঢ়িছে পৰীক্ষা দিবৰ কাৰণে পঢ়া শুনা কৰিছে গতিকে এটা পৰিৱেশ ঘূৰি আহিছে চৰকাৰৰ পৰা আস্থা আৰু বিশ্বাসৰ বাতাবৰণ তৈয়াৰ হৈছে যে পঢ়িলে ভালকৈ পৰীক্ষা দিলে ইণ্টাৰভিউ পাছ কৰিলে চাকৰি পাব সেইটো এটা গেৰাণ্টি হৈছে আজি গাঁৱে গাঁৱে নগৰে চহৰে খেলপথাৰবিলাকত ৰাতিপুৱা দৌৰাৰ পৰিৱেশ আৰম্ভ হৈছে যে পুলিচৰ ইণ্টাৰভিউ দিব লাগিব ভালকৈ দৌৰিলে ভালকৈ পাছ কৰিলে মই চাকৰিটো পাম কিন্তু আগতে কি আছিলে আমি নিজেও প্ৰত্যক্ষ কৰিছোঁ যে দৌৰে ফাৰ্ষ্ট হয়
লিষ্টত নামটো লিখে কিন্তু লাষ্টত গৈ তেওঁৰ নামটো নোলায় যি দৌৰাই নাই যি প্ৰতিযোগিতাত যোৱাই নাই দৌৰাই নাই পিছফালৰ পৰা তেওঁৰ নামটো গৈ 1 নম্বৰত আহি যায় পিছত তেনেকুৱা ধৰণৰ নিযুক্তি পোৱা ঢেৰ উদাহৰণ আছে গতিকে এতিয়া গোটেই ব্যৱস্থাটোৰ ওপৰত স্বচ্ছতা আহিছে নিকা হৈছে শৃংখলাবদ্ধ হৈছে আৰু সেইকাৰণে চৰকাৰৰ ওপৰত আস্থা আৰু বিশ্বাসৰ ভাৱ গঢ়ি উঠিছে গতিকে সমালোচনাৰ কাৰণে সমালোচনা নকৰি বিৰোধী দলৰ মাননীয় সদস্যসকল মই অনুৰোধ কৰিম এই বাজেটক আপোনালোকে সমৰ্থন জনাওক আৰু আমাৰ হাতে সহযোগ কৰক চৰকাৰ উন্নয়নমুখী যাত্ৰাত আপোনালোকে সহযোগ কৰক মাননীয় অধ্যক্ষ মহোদয় মই খুব গুৰুত্বপূৰ্ণ কথা অৱতাৰ কৰিব বিচাৰিছোঁ যে আমাৰ বিহু আহোমসকল অসমলৈ অহাৰ পূৰ্বৰ পৰা ইয়াত বিহু পৰম্পৰাগতভাৱে চলি আহিছিল সেই বিহু নিজস্ব পৰম্পৰাৰে ইমান দিন চলি আছিল কিন্তু আমাৰ চৰকাৰে দায়িত্ব গ্ৰহণ কৰাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত এই বিহুক আজি বিশ্বজনীনতা প্ৰদান কৰা হ'ল বিহুৱে গিনিজ বুক অফ ৱৰ্ল্ডত স্থান লাভ কৰিলে বিহুৰ যি নান্দনিক ৰূপ সেই ৰূপ আজি আমি যোৱা বছৰ বিহুৰ সময়ত সৰু সজাইত 11,000 নাচনীয়ে বিহুৰ যি নান্দনিক ৰূপ প্ৰদৰ্শন কৰিলে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰীৰ উপস্থিতিত সেই বিহুৱে গোটেই বিশ্বই দেখিলে আৰু সেই বিহুক বিশ্বই দেখাৰ পিছত এতিয়া সেই বিহুক লৈ বিভিন্ন ধৰণৰ চৰ্চা আৰম্ভ হৈছে বিহুক লৈ গৱেষণা আৰম্ভ হৈছে আৰু সেই বিহুক পৰ্যটনৰ মাত্ৰা দিবৰ কাৰণে চৰকাৰে যি চেষ্টা কৰিছিল আজি পৃথিৱীৰ বিভিন্ন দেশৰ পৰা মানুহে বিহু চাৰ্চ কৰা হৈছে মোবাইলত দেখিলে আপোনালোকে চাব যে বিভিন্ন দেশৰ মানুহে বিহু চাৰ্চ কৰা হৈছে মুগা সাজযোৰ দেখিলে মানুহে আজি বিহুৰ সাজ বুলি চিনি পায় বিহুৰ নাচনটো দেখিলেই মানুহে অংগীটো ভংগী কৰিলে মানুহে গম পায় যে বিহু নাচ গতিকে বিহু এতিয়া সেই ধৰণৰ এটা মাত্ৰা লাভ কৰিছে আৰু মই ভাবোঁ যে অহা দিনকেইটাত এই বিহুৱে সমগ্ৰ পৃথিৱীজুৰি প্ৰসাৰতা লাভ কৰিব আৰু বিহুক ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ লগতে পৃথিৱীৰ বিভিন্ন দেশৰ শিল্পীসকলে ইয়াক গ্ৰহণ কৰিব আৰু শিকিবলৈ আগ্ৰহ প্ৰকাশ কৰিব আৰু অসমলৈ বিহুৰ সময়ত অন্ততঃ পৰ্যটক আহিব গতিকে এই ব্যৱস্থাৰ দ্বাৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাৰ চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাৰ কাৰণে আমাৰ চৰকাৰক ধন্যবাদ জনাবই লাগিব একে সময়তে আমাৰ চৰকাৰে আমাৰ হাতাম পুৰুষৰ যি কৃষ্টি সংস্কৃতি তাক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে মাননীয় অধ্যক্ষ মহোদয় আমাৰ ভাৰতীয় সংস্কৃতি মূলতঃ কৃষ্ণ সংস্কৃতি আমাৰ সেই কৃষ্ণ সংস্কৃতিক অসমত আমাৰ সত্ৰসমূহে আগুৱাই নিছে আধ্যাত্মিকভাৱে হওক আমাৰ ধৰ্মীয় কাম কাজৰ জৰিয়তে হওক বা নিজস্ব আমাৰ যি সত্ৰীয়া ৰীতি নীতি আছে আমাৰ জাতীয় যি কৃষ্টি ৰীতি নীতি আছে তাক আগবঢ়াই নিছে কিন্তু আমাৰ সত্ৰবিলাক আজি কি পৰ্যায়ত আছে অসম চৰকাৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জ্যেষ্ঠ বিধায়ক মাননীয় প্ৰদীপ হাজৰিকাৰ নেতৃত্বত সত্ৰ আয়োগ গঠন কৰি দিছিল মাননীয় বিধায়কসকল তাত সদস্য আছিল গতিকে সেই সত্ৰ আয়োগে যোৱা দিনকেইটাত অসমৰ বিভিন্ন সত্ৰসমূহ তাৰ পৰিৱেশ পৰিস্থিতি অধ্যয়ন কৰিছে তাত গৈ চাইছেগৈ কিন্তু তেওঁলোকে চাই আহি যি প্ৰতিবেদন দাখিল কৰিছে আমি যিখিনি গম পাইছোঁ যে এটা ভয়ানক তথ্য উন্মোচিত হৈছে যে আমাৰ সত্ৰৰ হাজাৰ বিঘা মাটি শ বিঘা মাটি আজি বেদখল হৈছে বা চৰকাৰে অধিগ্ৰহণ কৰিছে আৰু ইয়াক যোৱা সময়ছোৱাত পৰিকল্পিতভাৱে কৰা হৈছে বা খৰচবিলাক কৰা হৈছে বুলি আমি অনুভৱ কৰিবলৈ বাধ্য হৈছোঁ কাৰণ 1951 চনত জমিদাৰী এক্ট 1956 চনত চিলিং এক্ট 1959 চনত ৰিলিজিয়াছ এণ্ড চেৰিটেবল এক্ট 1971 চনত টেনেন্সি এক্ট আদি আইন গ্ৰহণ কৰা হৈছিল আৰু এই আইনবিলাক হয় মই সামৰিছোঁ এই আইনবিলাক মই অনুভৱ কৰিছোঁ যে আইনবিলাক চৰকাৰে খৰচমূলকভাৱে গ্ৰহণ কৰিছিল কাৰণ যোৱা স্বাধীনতাৰ পিছত যি কংগ্ৰেছ চৰকাৰ বেছি সময় আছিল সন্দেহযুক্ত লোকক মাটিখিনি সন্দেহযুক্ত লোকক মাটিখিনি বেদখল কৰাৰ সুযোগ দিবৰ কাৰণে বোধহয় এনে আইনবিলাক গ্ৰহণ কৰা হৈছিল গতিকে আইনবিলাক সংশোধন কৰিবৰ কাৰণে এই আইনবিলাক বাতিল কৰিবৰ কাৰণে মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই অসম চৰকাৰক অনুৰোধ জনাম আৰু বেদখলকৃত সত্ৰৰ মাটিসমূহ উদ্ধাৰ কৰিবৰ কাৰণে চৰকাৰে যদি অধিগ্ৰহণ কৰিছিল মাটিখিনি মুক্ত কৰি দিব লাগে বেদখল কৰি আছে তাক বেদখল যদি কোনোবাই কৰি আছে তাক মুক্ত কৰি সত্ৰসমূহত কৃষ্ণ সংস্কৃতি প্ৰচাৰ কৰিবৰ কাৰণে অসমৰ সত্ৰীয়া সংস্কৃতি আগবঢ়াই নিবৰ কাৰণে অসমৰ ধৰ্ম অসমৰ কৃষ্টি সংস্কৃতি আগবঢ়াই নিবৰ কাৰণে সুবিধা কৰি দিব মাননীয় অধ্যক্ষ মহোদয় এই সুযোগ দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু এই যিখন বাজেট বিধানসভাত মাননীয় অধ্যক্ষ মহোদয় এখন সৰ্বগ্ৰহণযোগ্য বাজেট মানে বিৰোধী দলৰ সদস্যসকলক ইয়াক প্ৰত্যাহাৰ কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয় অসমৰ ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ 5খন ৰাজ্য কৰাৰ যি যাত্ৰা সেই যাত্ৰাত সহযোগ আগবঢ়াবলৈ অনুৰোধ জনাই মই ক'বলৈ কিন্তু সামৰিছোঁ ধন্যবাদ এতিয়া মাননীয় সদস্য চিৰাজুদ্দিন আজমনৰ জেগাত আমাৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়া আপোনালোকৰ 6 মিনিট আছে দুজন বক্তা আছে আপুনি শেষ কৰি দিব 6 মিনিটটো মাননীয় উপাধ্যক্ষ মহোদয় মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে বাজেট ভাষণত তেখেতে বিভিন্ন শিতানত যি কাম কৰাৰ কথা কৈছে বা প্ৰতিশ্ৰুতি দিছে পইচা আবণ্টন দিছে তাতে আমি লক্ষ্য কৰিছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্ট তাতে কিছু পদক্ষেপ লৈছে যিখিনি তেখেতে লৈছে ঠিকে আছে ছাত্ৰীসকল বিশেষভাৱে সেইসকলৰ কাৰণে ইউনিভাৰ্চিটি বা কলেজ লেভেলত যিসকল শিক্ষয়িত্ৰী পঢ়িব তেখেতসকলৰ কাৰণে কিছু স্কিম বা ইত্যাদি দিছে পজিটিভ স্কিমো আছে মই গোটেইখিনিক নৎসাত কৰা নাই কিন্তু আমি লক্ষ্য কৰিছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্টত বহুত কৰিব লগা কাম আছে
আৰু সেইখিনি যদি কৰা নহয় তেতিয়াহ'লে অকল এই কিছু কাম কৰিলে এই ডিপাৰ্টমেণ্টটো ঠিক নহ'ব। আৰু সেইখিনি মই ক'ব বিচাৰিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় যে আজি ভেঞ্চাৰ স্কুল যিখিনি আমি প্ৰভিন্সিয়েলাইজ কৰিলোঁ বা পোষ্ট প্ৰভিন্সিয়েলাইজ আমি কৰিলোঁ, তাৰে যিসকল শিক্ষকক আমি ল'লোঁ তেতিয়া প্ৰতিশ্ৰুতি দিয়া আছিল যে তেখেতসকলক ফুল ফ্লেজ টিচাৰ হিচাপে স্বীকৃতি দিয়া হ'ব, কিন্তু এতিয়ালৈকে নহ'ল। টিউটাৰ হিচাপে তেখেতসকলে 10,000 টকাত কাম কৰি আছে। LP, ME, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰীলৈকে এইসকল শিক্ষক 10,000-15,000 টকাত তেখেতসকলে কাম কৰি আছে আৰু তেখেতসকলৰ অৰ্হতা আছে। যিসকল শিক্ষক তেখেতসকলৰ অৰ্হতা আছে, ইতিমধ্যে BEd কৰিছে, DLEd কৰিছে, TET কৰিছে বা অন্যান্য যিখিনি কৰিব লগা আছিলে এইখিনি কৰিছে, সেইসকলক অতি সোনকালে এজন পূৰ্ণ মানে ফুল ফ্লেজড শিক্ষক হিচাপে তেখেতসকলক নিযুক্তি দিব লাগে, গোটেইখিনি সা সুবিধা তেখেতসকলক পাব লাগে। আৰু লগতে 3rd গ্ৰেড 4th গ্ৰেড যিসকল আছিল, লাইব্ৰেৰিয়ান হওক, 3rd গ্ৰেড হওক, 4th গ্ৰেড হওক, এই ভেঞ্চাৰ স্কুলৰ যিসকলৰ পদ প্ৰাধিকৃত হ'ল তেখেতসকলৰ কাৰণে কোনো কণ্ডিশ্যন নাই যে তেখেতসকলে এই BA আমি পাছ কৰিব লাগিব বা তেখেতসকলে নেট স্লেট PhD কৰিব লাগিব, DLEd কৰিব লাগিব, এইবিলাক একো কণ্ডিশ্যন নাই। তো তেখেতসকলৰ অলৰেডি তেখেতসকলৰ কণ্ডিশ্যন ফুলফিল, কিন্তু তেখেতসকলক আপোনাৰ এটা মাননি দিয়া হৈছে। মই ভাবোঁ এইটো ইনজাষ্টিছ কৰা হৈ আছে। গতিকে এই বাজেটত এই বিষয়ে কোনো পইচা ধাৰ্য নাই। পইচা মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানী লওক আৰু পইচা লাগিলে ছাপ্লিমেণ্টাৰী বাজেটত আপুনি পইচা লওক। যিসকলক নিযুক্তি অলৰেডি দিছে, আমি বছৰ বছৰ যি পদ্ধতিত গৈ আছোঁ এইসকল কিয় বঞ্চিত হ'ব? গতিকে 3rd গ্ৰেড 4th গ্ৰেড লাইব্ৰেৰিয়ান আদি কৰি যিসকল আছে এইসকলক যিমান তেখেতসকলৰ প্ৰাপ্য সেই পইচাখিনি তেখেতসকলক দিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, আৰু কৈছোঁ হিতাধিকাৰীৰ কথা ইয়াতে উল্লেখ আছে। মাননীয় মুখ্যমন্ত্ৰী তাৰ বিশ্লেষণো দিছে, হিত অধিকাৰী বনাইছে ভাল, তেখেতে সেইখিনি ব্যাখ্যা কৰিছে। কিন্তু মই ভাবোঁ যিসকল শিক্ষক বছৰ বছৰ পঢ়াইছে ভেঞ্চাৰ স্কুলত, 20 বছৰ 25 বছৰলৈকে পঢ়াইছে, সৰু সুৰা কাৰণত তেখেতসকলক বঞ্চিত কৰা হৈছে। LP স্কুলৰ ডাইচ কোডৰ কাৰণে, ME স্কুলত আপোনাৰ ইছ্যু ডেটৰ ইছ্যু লৈ, হাই স্কুল হায়াৰ ছেকেণ্ডাৰী এইবিলাক এনৰলমেণ্ট এজন দুজন ষ্টুডেণ্ট কম থকাৰ কাৰণে বছৰ বছৰ ঠিক আছে, কোনো এটা বছৰত একজন ষ্টুডেণ্ট কম থকাৰ কাৰণে হয়তো সেই শিক্ষক বা স্কুল লোৱা হোৱা নাই। কলেজত আপোনাৰ বিভিন্ন ছাবজেক্টৰ পৰা আৰম্ভ কৰি হায়াৰ ছেকেণ্ডাৰী কনকাৰেঞ্চৰ ইছ্যু লৈ কলেজ শিক্ষক বা হায়াৰ ছেকেণ্ডাৰী শিক্ষকসকলক বঞ্চিত কৰা হৈছে। মই ভাবোঁ 2016-17 যিটো ভেঞ্চাৰ স্কুল এমেণ্ডমেণ্ট বিল আছিল, প্ৰভিন্সিয়েলাইজেশ্যন এক্ট এমেণ্ডমেণ্ট বিল, সেইটো মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানী বা চৰকাৰ মুখ্যমন্ত্ৰীৰ প্ৰতি মোৰ আহ্বান থাকিল, এইটো সংশোধন কৰিব লাগে। সংশোধন কৰি যিসকলে 20-25-30 বছৰ ভেঞ্চাৰৰ এই শিক্ষকসকলে কাম কৰিলে তেখেতসকলক হিন্দী টিচাৰ, হিন্দী ছাবজেক্ট ইজ কম্পালচাৰী, কিন্তু শিক্ষকসকলক লোৱা নহ'ল। আৰবী ছাবজেক্ট আমি স্বীকৃতি দিছিলোঁ, সেইসকলক বঞ্চিত কৰি বাদ পেলাই দিয়া হ'ল। মাদ্ৰাছাখিনি স্কুলখিনি প্ৰভিন্সিয়েলাইজ কৰিলোঁ, মাদ্ৰাছাখিনি সেইখিনি লোৱা নহ'ল। মাদ্ৰাছা স্কুললৈ কনভাৰ্ট কৰিলে, কিন্তু আধা বাটতে সেইসকলক লোৱা নহ'ল। তো বিল সংশোধন কৰি এই বঞ্চিত শিক্ষকসকল যিসকল আমাৰ সমাজক ছাৰ্ভিচ দিছে তেখেতসকলৰ সেই পদখিনি ল'ব লাগে। আৰু বহুত ৰিটায়াৰ্ড হৈ মাননীয় উপাধ্যক্ষ মহোদয় গুচি গ'ল তেখেতসকলে। আজি আমি হিতাধিকাৰী বনাই আছোঁ, কমচে কম সেইসকলক হিতাধিকাৰী বনালেও তেখেতসকলৰ প্ৰাপ্যখিনি পোৱা বুলি তেখেতসকলে অনুভৱ কৰিব। গতিকে মোৰ পৰামৰ্শ থাকিল, বাজেটত পইচা লওক আপোনালোকে, আৰু সেই ৰিটায়াৰ্ড হৈ যোৱা বা যিসকলক আমি লোৱা নাই মিনিমাম 5 to 10 লাখ ৰুপিজ তেখেতসকলক এককালীন সাহায্য দি কমচে কম সেইসকল আমাক যে ছাৰ্ভিচ দিলে সমাজক, ৰাজ্যক, সেইসকলৰ এই প্ৰাপ্যখিনি আমি আদায় দিব লাগে। তাৰ কাৰণে ভেঞ্চাৰ স্কুল প্ৰভিন্সিয়েলাইজেশ্যন এমেণ্ডমেণ্ট এক্টটো সংশোধন কৰি এই যিসকল প্ৰাপ্য মানুহ আছে সেইসকলৰ পদখিনি প্ৰাধিকৃত কৰিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, শিক্ষাত বহুদিনৰ পৰা আমি কৈ আছোঁ বৰপেটা বিশ্ববিদ্যালয়ৰ কথা। আজি অসমত বহুত জেগাত বিশ্ববিদ্যালয় দিছে, ভাল কথা। বৰপেটা, গোৱালপাৰা, শালমাৰা, ধুবুৰী মই আগতে কৈছোঁ এতিয়ালৈকে বিশ্ববিদ্যালয় নাই। এই বৰপেটাৰ পৰা ধুবুৰীলৈকে 200-250 কিলোমিটাৰ এইটো বেল্টত যদি ব্ৰহ্মপুত্ৰৰ কাষে কাষে যায় এখনো বিশ্ববিদ্যালয় নাই। এইটো দুখৰে মই ক'ব লগা হৈছে। গতিকে বাজেটত পইচা লওক, আপোনালোকে এইটো ঘোষণা কৰক। বৰপেটা বহুকেইখন কলেজ আছে, MC কলেজ বৰপেটা, BS কলেজ বৰপেটাত আছে, নৱজ্যোতি মহাবিদ্যালয় কলগাছিয়া, মন্দিৰ আঞ্চলিক কলেজ, চেঙা এমকো কলেজ, কোনোবা এখন কলেজ কেন্দ্ৰ কৰি বৰপেটা বিশ্ববিদ্যালয় ঘোষণা কৰিব লাগে। তাৰ কাৰণে পইচা লওক, আমাৰ কোনো আপত্তি নাই। মোৰ বেকীৰ পাৰত 200 বিঘা মাটি আছে জনিয়াত, লওক আপোনালোকে, আমি দি দিম। বৰপেটা এখন বিশ্ববিদ্যালয় লাগে। আজি আমি লক্ষ্য কৰিছোঁ ৰাস্তাৰ নামত পইচা, বিভিন্ন অসম মালাৰ নামত পইচা দিছে, কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া সমষ্টিৰ পৰা আৰম্ভ হয় আমিনগাঁৱৰ পৰা বৰপেটা হৈ জনিয়া হৈ অভয়পুৰীলৈকে এই ৰাস্তা, অসমৰ প্ৰায়বোৰ ৰাস্তা 4 লেন হৈ গ'ল প্ৰায়বোৰ, কিন্তু এইটো বেল্ট বৰপেটা, নলবাৰী, বঙাইগাঁও, 3খন জিলা, কামৰূপৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী সমষ্টিৰ পৰা এতিয়ালৈকে এই অঞ্চলটো ডিপ্ৰাইভ হৈ আছে। গতিকে
ফ'ৰলেন চেণ্ট্ৰেলৰ লগত যোগাযোগ কৰি যেতিয়ালৈকে আনিব নোৱাৰিব মই ভাবোঁ ষ্টেটৰ হাতত যিহেতু সুযোগ আছে অসম মালাৰ যোগেদিও এইটো আপোনালোকে লওক পইচা তাৰ কাৰণে বৰক বহুত পইচা লৈছে কিন্তু আমি লক্ষ্য কৰিছোঁ বৰপাৰা জনিয়া আমিনগাঁও হৈ এই ৰাস্তাটো এতিয়ালৈকে ফ'ৰলেনৰ কোনো প্ৰস্তাৱ নাই গতিকে মই পৰামৰ্শ দিব বিচাৰিছোঁ বাজেটত পইচা আৰু লওক বা যিখিনি আপোনালোকে দিছে সেইখিনি ডিছক্ৰিমিনেশ্যনৰ স্বীকাৰ কৰিছে তেনেকুৱা হ'ব নালাগে মাননীয় মুখ্যমন্ত্ৰী বা বিত্তমন্ত্ৰী গোটেই অসমৰ কাৰণে অসমৰ ওৱান টু অল মানুহৰ কাৰণে আপোনালোকে মন্ত্ৰী গতিকে যিখিনি পইচা ধাৰ্য কৰা হয় সমভাৱে যাতে বণ্টন হয় এই পইচাখিনি তেতিয়া কাম হ'ব মোৰ সময় যিটো শেষ হ'ব মই বসুন্ধৰাৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে চাহ বাগান শেষ কৰিছোঁ মই মাননীয় উপাধ্যক্ষ মহোদয় 8 মিনিটত চাহ বাগানৰ তেখেতসকলে বসুন্ধৰা 3 টানি তেখেতসকলক মাটি এলাৰ দিব ভাল কথা এইসকল বহুত বঞ্চিত কিন্তু লগে লগে চৰচাপৰি সংখ্যালঘু অধ্যুষিত অঞ্চলত তেখেতসকলৰ হাতত আজি ভূমি নাই ভূমিহীন মানুহ নদীভঙা মানুহ গৰাখহনীয়াগ্ৰস্ত মানুহ চৰকাৰী মাটিত আছে কেইদিন পিছে পিছে তেখেতসকলক উচ্ছেদ কৰি ঘৰ বাৰী ভাঙি দিয়া হয় ল'ৰা ছোৱালী পৰীক্ষা দিব যাব পৰা নাই এই ঠাণ্ডা পৰীক্ষাৰ সময়ত তেখেতসকলক উচ্ছেদ কৰি থকা হৈছে গতিকে এতিয়া বসুন্ধৰা 3 যদি আনে চাহ বাগানৰ লগে লগে চৰচাপৰি মাইনৰিটি অধ্যুষিত অঞ্চলত এই ভূমিহীন মানুহ যিসকলৰ হাতত মাটি নাই চৰকাৰী ল্যান্ড আছে এইখিনি লগে লগে আবণ্টন যাতে দিয়া হয় ইয়াতে যাতে কোনো ডিছক্ৰিমিনেশ্যনৰ শিকাৰ কৰা নহয় মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতি এইটো আমাৰ আহ্বান থাকিল যে আপুনি মুখ্যমন্ত্ৰী গতিকে অসমৰ 1/3 পপুলেশ্যন বাদ দি বাকীখিনিৰ কাৰণে কাম কৰি থাকিলে ৰাজ্যখন কেতিয়া আগুৱাই নাযায় আকৌ এইখিনি কথা কৈ বৰপেটা বিশ্ববিদ্যালয় বসুন্ধৰাত মাইনৰিটি মানুহখিনিক মাটি দিয়া আৰু আমিনগাঁও মুখ্যমন্ত্ৰী সমষ্টিৰ পৰা বৰপেটা জনিয়া হৈ অসম মালাৰ আণ্ডাৰত আনি 4 লেন ৰাস্তা বনাব লাগে এইখিনি কথা তাৰ কাৰণে পইচা লাগিলে লৈ লওক এইখিনি পৰামৰ্শ দি মই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ থেংক ইউ এতিয়া মাননীয় সদস্য ৰকিবুল হুছেইন আপোনালোকৰ মোটামুটি 11 মিনিট আছে সংৰক্ষিত সময় আগৰ এগৰাকী ব্যক্তি মই নিৰ্ধাৰিত সময়ৰ ভিতৰতে শেষ কৰিম মই বাকীখিনি আপোনালোকৰ কওঁ মাননীয় উপাধ্যক্ষ মহোদয় যোৱা ফেব্ৰুৱাৰী 2024 সদনত দাখিল কৰা মাননীয় অৰ্থমন্ত্ৰী ডাঙৰীয়ানীয়ে যি বাজেট দাখিল কৰিছে সেই বাজেটখন নিৰাশজনক হতাশজনক আৰু গভীৰ উদ্বেগজনক মই নিৰ্ধাৰিত সময়ৰ ভিতৰত থাকিয়েই কি কাৰণে নিৰাশজনক বুলি কৈছোঁ কি কাৰণে হতাশজনক বুলি কৈছোঁ আৰু কিভাৱে গভীৰ উদ্বেগজনক বুলি কৈছোঁ সেইখিনি তথ্য সহকাৰে মই ক'বলৈ বিচাৰিছোঁ অকল নিৰাশজনক উদ্বেগজনকে নহয় চৰকাৰ কনফিউজ চৰকাৰ দুধুৰ মুধুৰ আজিৰ কথাৰ লগত কালিৰ মিল নাই কালিৰ কথাৰ লগত পৰহিৰ মিল নাই মই বাজেট লৈ আনিছোঁ বাজেটৰ ইখন বাজেটৰ লগত সিখনৰ মিল নাই সিখন বাজেটৰ লগত সিখনৰ মিল নাই আনকি গোটেই মানসিকতাটো সলনি হৈছে এই বাজেটখন দিয়াৰ আগত যেতিয়া তৰুণ গগৈ ডাঙৰীয়াৰ কথা কৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তৰুণ গগৈ প্ৰায় আৰম্ভ কৰিছোঁ তৰুণ গগৈ ডাঙৰীয়া যিদিনা মুখ্যমন্ত্ৰীৰ পৰা গ'ল যেতিয়া বিৰোধী পক্ষত আহি বহিলে তেতিয়া অৰ্থমন্ত্ৰী ডাঙৰীয়াই তেওঁ কৈছিল যে তৰুণ গগৈ ডাঙৰীয়াই গোটেই অসমখন শেষ কৰি থৈ গৈছে আৰু এই বিষয়ে মই অসমৰ ৰাইজক জনাম আৰু মই এখন হোৱাইট পেপাৰ দিম এইখন হোৱাইট পেপাৰৰ উপাধ্যক্ষ মহোদয় এই হোৱাইট পেপাৰ আছে গভৰ্ণমেণ্ট অফ আছাম হোৱাইট পেপাৰ অফ আছাম ষ্টেট ফাইনেন্স এজ অন 24th May 2016 placed on the table of the House on 3rd June 2016 গোটেইখিনি সময় নাই তাত কৈছে অসমৰ মানুহে বহুত আশা কৰিছিল তাত কনক্লুজনত কৈছে 9.1 from the above it is clear that the new government has to begin in the journey with an extremely negative financial position of about rupees 10,000 crore তেওঁ যিখন হোৱাইট পেপাৰ দিছে তাত কৈছে যে বিগত চৰকাৰে 10,000 কোটি টকাৰ ধাৰৰ বুজাত হৈ গৈছে আৰু সেই কাৰণে আমি এটা এক্সট্ৰিমলি নেগেটিভ পজিশ্যনৰ পৰা গভৰ্ণমেণ্টখন চলাবলগীয়া হৈছে অকল সেইটোৱে নহয় প্ৰত্যেকখন পেপাৰত ডাঙৰ ডাঙৰকৈ উঠাইছে 10,000 কোটি ঋণৰ গৰাখত ৰাজ্য ভয়াৱহ আৰ্থিক সংকটত উদঙাই সদনত বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্বেতপত্ৰ দাখিল কৰিছে গগৈ চৰকাৰে এৰি গ'ল উদং ৰাজকোষ আনকি টাইমছ অফ ইণ্ডিয়াত উপাধ্যক্ষ মহোদয়ে ক'লে দ্য পোৰ ফাইনেন্সিয়েল হেল্থ of the state is due to all-round inefficiency and corruption. Moreover, the previous government resorted to too many non-productive expenditure to extract political mileage before the assembly election. Before the assembly election, non-productive expenditure কৰাৰ কাৰণে অসমৰ গোটেই ভয়াৱহ অৱস্থা হৈছে বুলি আমাৰ সেই সময়ৰ চৰকাৰখনে কৈছিল গোটেই আমূল পৰিৱৰ্তন অধ্যক্ষ মহোদয় সেই চৰকাৰে
হোৱাইট পেপাৰ দিয়াৰ পিছত 22 জুলাই 2016 বাজেট দাখিল কৰিছে সেই বাজেটত গোটেই অসমত আশা বতাহ মুখৰিত কৰি পেলাইছিল তৰুণ গগৈ ডাঙৰীয়া অসহায় হিচাপে ইয়াত বহি চাই আছিল যে কোনে কথাবিলাক কৈছে তাত কি কৈছে তাত কৈছে যে ৰাষ্ট্ৰ আৰু কোষাগাৰৰ বিষয়ে চাণক্যই কোৱা এষাৰ কথা মই স্মৰণ কৰিব খুজিছোঁ মাননীয় চৰকাৰে কৈছিল সেই সময়ত তেওঁ কি কৈছিল যদিহে কোষাগাৰ সম্পদৰে উপচি থাকে তেতিয়াহে সামাজিক হিতৰ বাবে গ্ৰহণ কৰা আঁচনিবোৰে সহজে ৰূপায়ণ কৰিব পাৰি কেৱল কঠোৰ পৰিশ্ৰমেই স্পীড ফল লাভ কৰিব বাবে যথেষ্ট নহয় আমাৰ চৰকাৰৰ উদ্ভাৱনীমূলক পৰিকল্পনাৰ পুষ্ট তথা যিকোনো পৰিমাণৰ কঠোৰ শ্ৰম কৰিবলৈ প্ৰস্তুত লগতে কি কৈছিল আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে আমাৰ হিতাধিকাৰীসকল সুইট আমি সেই কথা সমৰ্থন কৰিছোঁ কিন্তু তেওঁ কি কৈছিল তেওঁ কৈছিল যে পৰিকল্পনা বহিৰ্ভূত শিতানৰ ব্যয় যোৱা কিছু বছৰ ধৰি বৃদ্ধি পাবলৈ ধৰিছে তৰুণ গগৈ চৰকাৰৰ দিনত বিগত কেইটামান বছৰৰ বাজেট পৰিপূৰ্ণ হৈ আছিল ব্যক্তিগত হিতাধিকাৰী লাভৰ বাবে প্ৰস্তুত কৰা আঁচনিৰ মই ৰিপিট কৰিছোঁ কৈছে যে বাজেট পৰিপূৰ্ণ হৈ আছিল ব্যক্তিগত হিতাধিকাৰী লাভৰ বাবে প্ৰস্তুত কৰা আঁচনিৰ সেই তেনে আঁচনিবোৰে ৰাইজৰ বিকাশ ত্বৰান্বিত কৰিব নোৱাৰে হিতাধিকাৰীৰ বাজেট যদি পৰিপূৰ্ণ হৈ থাকে তেতিয়াহ'লে বিকাশ ত্বৰান্বিত নহয় বুলি সেই সময়ৰ বাজেটত লিখিত বাজেটত আছে সেইটো এতিয়া জল পটপটকৈ আছে আৰু কি কৈছে এনেকৈ যদি বাজেট প্ৰস্তুত কৰে য'ত হিতাধিকাৰী পৰিপূৰ্ণ হৈ থাকে আমি হিতাধিকাৰী সমৰ্থন কৰোঁ হিতাধিকাৰী পৰিপূৰ্ণ হৈ থাকে কি কৈছে এই সমগ্ৰ ব্যৱস্থাটোৱে বাজেটৰ পবিত্ৰতা বহু পৰিমাণে ম্লান কৰি পেলাইছে এই সমগ্ৰ ব্যৱস্থাটোৱে বাজেটৰ পবিত্ৰতাকে বহু পৰিমাণে ম্লান কৰি পেলাইছে বুলি সেই সময়ত চৰকাৰৰ এই উক্তি আজি কনফিউজ আজি আমাৰ চৰকাৰখন আজি আমাৰ চৰকাৰখন অলপ আমাৰ চৰকাৰখন আজি দুধুৰ মুধুৰ উপাধ্যক্ষ মহোদয় আজি আপোনালোকক সেইকাৰণে আমি কৈছোঁ যে সকলোতকৈ ডাঙৰ কথাটো হৈছে যে খৰচ কৰিম ৩,০০০ আজি চৰকাৰে কৈছে হয় নহয় দাতাই কৈছে যে দৰমহা দিবলৈ আমি প্ৰস্তুত আমি এতিয়া দৰমহাৰ কাৰণে আমাৰ নিজৰ ৰাজহ আছে তাৰ মানে অকল দৰমহাৰ কাৰণেহে আমাৰ নিজৰ ৰাজহ আছে বাকী যে ইমান যে খৰচ কৰিছে ক'ৰ পৰা আহিছে উপাধ্যক্ষ মহোদয় ধাৰ লৈছে ধাৰ নলওঁ বুলি কৈছিল এই চৰকাৰখনে 10,000 কোটি টকা ধাৰ লোৱাৰ কাৰণে এই বাজেটৰ পিছত আমাৰ বিভিন্ন কাকতৰ মাজৰ পৃষ্ঠাত পঢ়িবৰ কাৰণে মই অনুৰোধ কৰিছোঁ মাজৰ পৃষ্ঠাবোৰত লিখিছে আমাৰ বিভিন্ন অৰ্থনীতিবিদসকলে কি লিখিছে এখন অসম্পূৰ্ণ বাজেট কি লিখিছে বিত্তীয় ব্যৱস্থাক ঢাকুন দি ৰখাৰ প্ৰয়াস কি লিখিছে ইয়াত উপাধ্যক্ষ মহোদয় 2004 ডক্টৰ মনমোহন সিঙৰ নেতৃত্বত ইউপিএ চৰকাৰ গঠন নোহোৱা পৰ্যন্ত অসম তীব্ৰ বিত্তীয় সংকটত নিমজ্জিত হৈ আছিল 2001 পৰা 2004লৈ বিত্তীয় সংকটৰ মোকাবিলা কৰি চৰকাৰ চলাব লগা হৈছিল তৰুণ গগৈৰ পূৰ্বে আমাৰ চৰকাৰ নহয় প্ৰফুল্ল মহন্তৰ চৰকাৰ প্ৰফুল্ল কুমাৰ মহন্ত হিতেশ্বৰ শইকীয়াই তীব্ৰ বিত্তীয় সংকটৰ চাকৰিৰ মাজেৰে চৰকাৰ চলাইছিল কিন্তু পূৰ্বৰ কোনো এখন চৰকাৰে বাজেটৰ আকাৰক ঋণৰ পৰিমাণ অতিক্ৰম কৰিব পৰা নাছিল ৰাজ্যখনৰ কাৰণে মৰম আছিল আজি বাজেটতকৈ ধাৰটো বেছি ধাৰ দি দিয়কচোন আপোনালোকে এটা ৰবটত সোমোৱাই দিয়ক দলংখিনি সোমোৱাই দিয়ক প্ৰগ্ৰামিং কৰি দিয়ক টিপি দিলেইতো হৈ যায় আকৌ কিয় চৰকাৰ লাগে বাজেটতকৈ ধাৰ লোৱাটো অমংগলীয়া চিন বুলি মই কোৱা নাই চৰকাৰে কৈছিল অমংগলীয়া চিন বুলি ল'ব নালাগে বুলি কৈছিল একদম উপাধ্যক্ষ মহোদয় আজি সেইকাৰণে মই কৈছোঁ অলপ মাজৰ পৃষ্ঠাবিলাক পঢ়ক এই যে মাজৰ পৃষ্ঠাবিলাকত কৈছে যে আজি হতাশজনক এই বাজেটখন আজি কি কৈছে হেজাৰ হেজাৰ কৰ্মচাৰীৰ দৰমহা কৰ্মচাৰী হাহাকাৰ বিভিন্নজন আজি হাহাকাৰ তাৰপিছত কৈছে আমাৰ জিডিপি ভাল উপাধ্যক্ষ মহোদয় জিডিপি গ্ৰছ ডমেষ্টিক প্ৰডাক্টৰ অন্যতম এটা জোখাৰ যন্ত্ৰ হ'ল কৃষি গ্ৰছ ডমেষ্টিক প্ৰডাক্টৰ অসমীয়াটো হ'ল ঘৰুৱা উৎপাদন অসমত ঘৰুৱা উৎপাদন কৃষি 1 নম্বৰ ইয়াত কৈছে কেন্দ্ৰীয় মন্ত্ৰীয়ে কৈছে যে জিডিপিলৈ কৃষিখণ্ডৰ বৰঙণি হ্ৰাস কৃষিখণ্ডৰ বৰঙণি আমাৰ কমি গৈছে উপাধ্যক্ষ মহোদয় কিহত বাঢ়িছে ইনফ্ৰাষ্ট্ৰাকচাৰত বাঢ়িছে দলং কৰাত বাঢ়িছে
এটা ঘৰ ভাঙি দিছে, তাত বাঢ়িছে। কিহত বাঢ়িছে? উদ্বেগজনক উপাধ্যক্ষ মহোদয়, চিন্তনীয় কথা। কি কথা উপাধ্যক্ষ মহোদয়? যে আজি আমাৰ দলং হৈছে, আমি চিমেণ্ট কিনিছোঁ, আমি সেইটো GDPক দেখাইছোঁ, ৰড কিনিছোঁ, আমি GDPক দেখাইছোঁ, কিন্তু তাৰ পইচাটো ক'ৰ পৰা আহিছে সেইটো আমি দেখুওৱা নাই। সেইকাৰণে আমি নহয়, বিজেপিৰ জ্যেষ্ঠ নেতা সুব্ৰমণিয়াম স্বামী ডাঙৰীয়াই নিজৰ কিতাপত লিখিছে ৰিচেটত, তাত লিখিছে ৰিগেইনিং ইণ্ডিয়াছ ইকনমিক লিগেচিত লিখিছে যে এই গোটেই মেথডলজি টু ডিটাৰমাইন দ্য GDP ইজ ডিফেক্টিভ। গোটেই নিয়মটো যিটো পদ্ধতিটো লৈছে সেই পদ্ধতিটোৱে ডিফেক্টিভ। কাৰণ আজি ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত যদি আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত চিমেণ্ট কিনিছে, ইনফ্ৰাষ্ট্ৰাকচাৰ দলং বনোৱাৰ ক্ষেত্ৰত আপোনাৰ ৰড কিনিছে, সেইখিনি যদি GDPত কৰিছে, কিন্তু পইচাটো ক'ৰ পৰা আহিছে সেই কথাটো উজ্জ্বল ৰাখিছে। তাৰ মানে ধাৰৰ বোজাত আজি আমি যেনেদৰে কলমলাই আছোঁ, উপাধ্যক্ষ মহোদয় ভয় কৰিছে অৰ্থনীতিবিদসকলে। কাৰণ এই চৰকাৰে এতিয়া ধাৰটো পূৰাব নালাগে। আমাৰ চৰকাৰে কয় যে আমি ইণ্টাৰেষ্ট মাৰিছোঁ, আগৰ চৰকাৰৰ ইণ্টাৰেষ্ট মাৰিছে, এই ধাৰটো লৈ পেলাই মাৰিছে। অলপ পানী দিয়ক না। ধাৰ ইণ্টাৰেষ্ট লৈ পেলাই আজি ধাৰটো মাৰিছে। সেইকাৰণে আজি হতাশজনক এখন ছবি উপাধ্যক্ষ মহোদয়। আজি যিটো ইণ্ডেক্স দেখাইছে, মই ক'ম চৰকাৰক যে আপোনালোকে অকণমান এই কথাবিলাক নীতি আয়োগৰ যিবিলাক আমি নেটত পাইছোঁ কথাবিলাক কিন্তু আপোনাৰ ভাল নহয়। পাৰ কেপিটা ইনকামত 29 নম্বৰত স্থানত অসম। BPL ৰেংক দুখীয়া ৰাজ্যৰ ভিতৰত অসম 23 নম্বৰ। পুষ্টিহীনতাৰ ক্ষেত্ৰত অৱস্থা বেয়া, মেল নিউট্ৰিশ্যনত। ইণ্ডিয়া ইন'ভেশ্যন ইণ্ডেক্সত 1ৰ পৰা 17লৈকে নামেই বিচাৰি নাপালোঁ অসমৰ। কিন্তু এটাত উপাধ্যক্ষ মহোদয় খুব ভাল, স্কুল বন্ধ। 9049খন চৰকাৰী প্ৰাথমিক বিদ্যালয় বন্ধ, 214খন চৰকাৰী মাধ্যমিক স্কুল বন্ধ, উচ্চতৰ মাধ্যমিক বিদ্যালয় বন্ধ, স্কুল বন্ধ। সেইটোত একে আগুৱাই আছে। আৰু এটাত আগুৱাই আছে উপাধ্যক্ষ মহোদয়, মদৰ দোকান খোলাত। মদৰ দোকান খোলাত আমাৰ চৰকাৰ বহুত আগুৱাই আছে। কোনো চৰকাৰে পাৰা নাই, কোনো চৰকাৰে পাৰা নাই উপাধ্যক্ষ মহোদয়। সময় শেষ হ'ল। গতিকে ঠিক আছে, আপুনি আৰু দুখীয়া ৰাজ্যৰো অৱস্থাটো বেয়া। দুখীয়া ৰাজ্যত আমি দুখীয়া ৰাজ্য, ধনী ৰাজ্যটো আমাক যে কৈছিল যে ৰাজ্যৰ ভিতৰত 5 নম্বৰ কৰিছে, দুখীয়াৰ ভিতৰত আমি 5 নম্বৰ তলৰ ফালৰ পৰা। গতিকে এইখিনি কথাকে ক'লোঁ। আৰু এটা কৈছোঁ, এই ষ্টুডেণ্টৰ কথা কৈ আছে উপাধ্যক্ষ মহোদয়। ষ্টুডেণ্টে যে নাম এটা সলনি কৰিব লাগে, তাৰ কাৰণে যে ষ্টাম্প পেপাৰ কিনে, সেইটো 1000% বাঢ়ি গৈছে। ষ্টাম্প পেপাৰ, কাৰোবাৰ ডেট অফ বাৰ্থটো ভুল হ'ল যদি সংশোধন কৰিবলৈ ষ্টাম্প পেপাৰ কিনিব লাগে, 100% 1000% বাঢ়ি গৈছে। অলপ চৰকাৰখনে দৃষ্টিগোচৰ কৰিব। এইখিনিকে ক'লোঁ আৰু বহুত ক'বলগীয়া আছিল। ধন্যবাদ। এতিয়া মাননীয় সদস্য লৰেন্স ইছলাৰী, আপোনাৰ 6 মিনিট আছে শেষ কৰি। মাননীয় উপাধ্যক্ষ মহোদয়, অমৃতকালৰ সময়ত অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে 4ৰ্থবাৰৰ কাৰণে যি বাজেট দাখিল কৰিছে, সঁচাকৈ আমি ধন্যবাদ দিব লাগিব। এনেকুৱা এটা সময়ত য'ত আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমখন ভাৰতৰ 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন কৰিবলৈ এটা পৰিকল্পনা কৰিছে। এনেকুৱা যি বাজেট, এই বাজেটটো দেখাৰ লগে লগে আমি ইয়াৰ এটা উমান আমি পাব পাৰোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়াৰ লগত যোৱাবাৰ আমি বাংলাদেশত যাবলৈ এটা সুবিধা আমি পাইছিলোঁ। এই দেশৰ প্ৰধানমন্ত্ৰী, লোকসভাৰ অধ্যক্ষ, ফৰেন মিনিষ্টাৰ, ইণ্ডাষ্ট্ৰী মিনিষ্টাৰসকলক লগ কৰাৰ এটা সুবিধা হৈছিলে আমাৰ সজাতি দল। তাতে তেওঁলোকৰ লগত আলোচনা হৈছিলে।
তেওঁলোকে কৈছে যে বাংলাদেশৰ যিমানবিলাক ইণ্ডাষ্ট্ৰী আছে এই ইণ্ডাষ্ট্ৰীবিলাকত 50% ৱৰ্কাৰ কৰ্মচাৰীবিলাক মহিলা বুলি তেওঁলোকে কৈছিলে আৰু যিসকল মহিলা ইণ্ডাষ্ট্ৰীত নাহিলেও তেওঁলোকে নিজৰ ঘৰতে বহুত ধৰণৰ বয় বস্তু নিৰ্মাণ কৰে বুলি তেওঁলোকে আমাক জনাইছিল আমি আগতে কৈছিলোঁ বাংলাদেশ দুখীয়া এখন দেশ কিন্তু এতিয়া বাংলাদেশৰ যিটো অৰ্থনীতি লাহে লাহে বহুত আগুৱাই আহিছে ইয়াৰ কাৰণ হয়তো হ'ব পাৰে যে তেওঁলোকৰ দেশৰ যিবিলাক মহিলা এই মহিলাবিলাক এনেই থকা নাই যিসকলে ইণ্ডাষ্ট্ৰীত নাযায় তেওঁলোকেও নিজৰ ঘৰত আচাৰ পাপৰ চকলেট ইত্যাদি বহুত কিবা কিবি বস্তু বনাই পেলাই দেশৰ যিটো অৰ্থনীতি সেই অৰ্থনীতিত তেওঁলোকে অহিৰণা যোগাইছে তো আমি এই বাজেটত দেখিবলৈ পাইছোঁ যে আমি আমাৰ ৰাজ্যখনত থকা যিমানবিলাক সেলফ হেল্প গ্ৰুপৰ মহিলাসকল আছে এই মহিলাসকলক গাইপতি 10,000কৈ দিয়াৰ যিটো পৰিকল্পনা এই বাজেটত আমি দেখিবলৈ পাইছোঁ আগতে গ্ৰুপক দিয়া হৈছিলে এটা পাৰ মেম্বাৰ সকলো সদস্যক যিসকলে সেলফ হেল্প গ্ৰুপত আছে গাইপতিকৈ 10,000 দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু যদি লাগে বুলি কৈছে আৰু যদি লাগে তেওঁলোকে 25,000কৈ লোন দিয়াৰ ৰূপ ব্যৱস্থা তেওঁলোকক কৰা হ'ব আমি দেখিলোঁ নিজেও বহুত কেইটা আমি ভিচিডিচিত আছিলোঁ আমি বিটিচি অঞ্চলৰ মানুহ গতিকে আমাৰ পঞ্চায়ত নাই আমাৰ ভিচিডিচিবিলাকত প্ৰপত্ৰবিলাক দিয়া হৈছিলে মই 3-4টা ভিচিডিচিত মই আছিলোঁ বহুত ভিৰ লাগিছে মানুহবিলাকে সংগ্ৰহ কৰিছে প্ৰপত্ৰবিলাক তো আমি দেখিছোঁ বহুত ইচ্ছুক বহুত আগ্ৰহৰে তেওঁলোকে প্ৰপত্ৰবিলাক তেওঁলোকে সংগ্ৰহ কৰিছে ইচ্ছা প্ৰকাশ কৰিছে আমিও কিবা এটা কৰিম এইবাৰ চৰকাৰে আমাক এনেকুৱা এটা ব্যৱস্থা দিছে গাইপতিকৈ 10,000কৈ দিব আমাক আমি নিশ্চয় কিবা কৰিব পাৰিম এটা সেলফ হেল্প গ্ৰুপত 10জনীয়াকৈ থাকে যদি মিলে আমাৰ 1 লাখ টকা হৈ যায় আমি কিবা নহয় কিবা এটা কৰিব পাৰিম তেনেকুৱা সুবিধাটো আমি দেখিবলৈ পাইছোঁ মই ভাবোঁ ইয়াৰ যোগেদি আমাৰ ৰাজ্যখনৰ যিটো অৰ্থনীতি এই অৰ্থনীতিত আমাৰ যি মহিলাসকল তেওঁলোকে এটা অহিৰণা তেওঁলোকে যোগাব পাৰিব মাননীয় উপাধ্যক্ষ মহোদয় আমি দেখিও মাজে মাজে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কবিলাকৰ বহু সমস্যা আমি দেখিবলৈ পাওঁ যি ক্ষুদ্ৰ চাহ খেতিয়কসকলে তেওঁলোকে ডাঙৰ চাহ বাগানৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় আমাৰ কোকৰাঝাৰতো খুব কম তেনেকুৱা চাহ বাগান 3খনহে আছে ডাঙৰ চাহ বাগান যেটো কোম্পানীৰ দুটা তেনেকুৱা চাহ বাগানটো বাকি বহুত ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ বাগান আছে তেওঁলোকে ডাঙৰ বাগানৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় দাম বহুত কম আমি মাজে মাজে যেতিয়া আপাৰ আসামত যাওঁ তেতিয়া হুদু আপোনালোকৰ ইফালে কিমান চাহ বাগানৰ কেঁচা চাহপাতৰ তেওঁলোকৰ লগত আৰু আমাৰ ইফালৰ লগত তুলনা কৰা নাযায় বহুত কম ৰেটত দিয়া হয় যাৰ কাৰণে ওয়েষ্ট বেংগলৰ পৰা বহু তেনেকুৱা সৰু সৰু গাড়ী আহি পেলাই নিজে পাত তুলি লৈ পেলাই লৈ যোৱাটো আমি দেখিবলৈ পাইছোঁ এনেকুৱা এটা সময়ত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাবে চৰকাৰে 15 কোটি টকা ধাৰ্য কৰা হৈছে মই ভাবোঁ যে ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক চাহ খেতিয়কসকল আছে এই ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে 3-4টা বাগান মিলি পেলাই বা এটা অঞ্চলৰ চাহ বাগান মিলি পেলাই তেওঁলোকে নিজেই এটা ইণ্ডাষ্ট্ৰী বহাই ল'ব পাৰিব তেনেকুৱা এটা সুবিধা আমি ইয়াত দেখিবলৈ পাইছোঁ যাৰ যোগেদি ডাঙৰ চাহ বাগানৰ ওপৰত নিৰ্ভৰ কৰিব লগা নহ'ব তেওঁলোকে উচিত যি মূল্য এই উচিত মূল্য তেওঁলোকে উলিয়াই ল'ব পাৰিব এনেকুৱা এটা পৰিকল্পনা আমি ইয়াত দেখিছোঁ ইহঁতক সহায় কৰাৰ এটা পৰিকল্পনা আমি এই বাজেটত দেখিবলৈ পাইছোঁ উপাধ্যক্ষ মহোদয় আমি বিধায়কসকলৰ ওচৰত বহুত ছাত্ৰ ছাত্ৰীসকলে স্কুলৰ এডমিশ্যনৰ সময়ত তেওঁলোকে আমাৰ ওচৰত আহে সহায় বিচাৰে এডমিশ্যনৰ সময়ত যাতে আমি তেওঁলোকক আমি সহায় কৰিব পাৰোঁ
কিন্তু আমি ইয়াত দেখিবলৈ পাইছোঁ ইয়াত যি আঁচনি হায়াৰ ছেকেণ্ডাৰীক 10,000, ডিগ্ৰীক 12,000, 1500, মাষ্টাৰ ডিগ্ৰীত 15,000 টকা দিয়াৰ যিটো এডমিশ্যনত দিয়া হ'ব হয় স্কুলত এতিয়া ড্ৰপ আউট নহয় ক্লাছ 10 লৈকে আমাৰ কোনো ড্ৰপ আউট ষ্টুডেণ্ট নাই কিবা কাৰণত 2-এজন ড্ৰপ আউট হ'ব পাৰে কিন্তু হায়াৰ ছেকেণ্ডাৰী ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰীলৈকে বহুত ড্ৰপ আউট হৈ যায় বিশেষ হ'ল আমাৰ কিছুমান দুখীয়া ঘৰৰ ল'ৰা ছোৱালীবিলাকে ড্ৰপ আউট হ'ব লগা হয় ষ্টাডিটো কণ্টিনিউ কৰিব নোৱাৰে 10,000, 12,000, 15,000 বহুত এনেকুৱা বহুত পৰিয়াল আছে এতিয়াও আমাৰ ওচৰতো আহে নিশ্চয় আপোনালোকৰ ওচৰতো আহে যিসকলে এডমিশ্যনৰ সময়ত কিবা এটা যাতে পাই হাত পাতিবলৈ আহে এনেকুৱা ক্ষেত্ৰত চৰকাৰে যি এটা সিদ্ধান্ত লৈছে তাক আমি ধন্যবাদ জনাবই লাগিব যে আমাৰ আৰু মানে উচ্চ শিক্ষা লোৱাত কোনো ছাত্ৰ ছাত্ৰীয়ে বাদ নপৰিব ড্ৰপ আউট নহ'ব এনেকুৱা এটা আমি ইয়াত দেখিছোঁ তাৰ কাৰণে আমি ধন্যবাদ জনাব লাগিব বিত্তমন্ত্ৰী মহোদয়াক এই যি তেখেতে বাজেট দাখিল কৰিছে সঁচাকৈ ইয়াত আমি উমান পাব পাৰোঁ আমাৰ ৰাজ্যখনৰ যি অগ্ৰগতি আমাৰ ৰাজ্যখনৰ যি উন্নয়নৰ যি ধাৰা এই ধাৰাটো কণ্টিনিউ যে হ'ব এইটো আমি স্পষ্ট আমি দেখিবলৈ পাইছোঁ থেংক ইউ ধন্যবাদ এতিয়া মাননীয় সদস্য অখিল গগৈ আপুনি 5 মিনিটত শেষ কৰিব সন্মানীয় উপাধ্যক্ষ ডাঙৰীয়া যেহেতু মোৰ সময় তেনে কম গতিকে মই চিধা চিধিকৈ কথাখিনিলৈ যাব খুজিছোঁ কেইদিনমান আগতে উপাধ্যক্ষ ডাঙৰীয়া আমি ৰাইজৰ দলে এটা চাইকেল যাত্ৰা আৰু মটৰ চাইকেল যাত্ৰা কৰিছিলোঁ উজনি অসমৰ শিৱসাগৰ আৰু যোৰহাট জিলাত 4টা সমষ্টিত যেতিয়া চাইকেল যাত্ৰা কৰিছিলোঁ আমি 55টা দিনত 55খন পঞ্চায়তলৈ গৈছিলোঁ আৰু ৰাতি সেই পঞ্চায়তৰে কাৰোবাৰ এঘৰত থাকিছিলোঁ তেতিয়া সদায় প্ৰতিখন জনসভাত সেই 55খন পঞ্চায়তক মই সদায় সুধিছিলোঁ এটা প্ৰশ্ন যে খেতি বাতি কৰাৰ পাছত আপোনালোকৰ গাঁৱৰ ল'ৰাবিলাকে ডেকা ল'ৰাবিলাকে আচলতে কি কাম কৰে সব গাঁৱৰ মানুহে এটাই উত্তৰ দিছিলে মই আৰু কৈছিলে যে নহ'লে তেওঁলোকে মিস্ত্ৰীৰ লগত যোগালী কৰে নহ'লে বা কৰ্ণাটক বা কেৰেলাত গৈ হাজিৰা কৰে তাৰ বাহিৰে বেলেগ একো কাম নকৰে উপাধ্যক্ষ ডাঙৰীয়া আজিৰ দিনটোত যদি অসমৰ যুৱক যুৱতীবিলাকৰ মূল উপাৰ্জনৰ উৎস যোগালী কৰা হয় দৈনিক মজুৰি কৰা হয় তেতিয়াহ'লে সেই জাতিৰ সঁচাকৈ ভৱিষ্যত আছেনে আজি বিজেপি দলৰ 2021 চনৰ যিখন মেনিফেষ্টো ফৰ আত্মনিৰ্ভৰ অসম এইখনত একদম স্পষ্টকৈ কৈছে যে তেওঁলোকৰ আটাইতকৈ এটা ডাঙৰ প্ৰতিশ্ৰুতি হ'ল অসমক দেশৰ কৈছিলে সেইটো বাদ দিয়ক সেইবিলাক একো কৰিব পৰা নাই দ্বিতীয় কথাটো অধ্যক্ষ ডাঙৰীয়া আমাৰ মানুহক যদি সঁচাকৈ কৰ্মসংস্থাপন দিব লাগে অসমীয়া জাতিৰ মেইন কামটো হ'ব লাগে যে আমাৰ ল'ৰা ছোৱালীবিলাকক প্ৰফেশ্যনেলিজিম কৰিবলৈ শিকাব লাগে অসমীয়া জাতিৰ মাজত প্ৰফেশ্যনেলিজিম আনিব লাগে পেছাদাৰিত্ব যদি সঁচাকৈ নাহে অসমীয়া জাতিয়ে কেতিয়াও কোনো পধ্যে উন্নতি লাভ কৰিব নোৱাৰে কিন্তু এই পেছাদাৰিত্ব কৰিবৰ কাৰণে বা পেছাদাৰী কৰিবৰ কাৰণে পেছাদাৰী মানসিকতা গঢ়িবৰ কাৰণে বা কৰ্মসংস্থাপন সৃষ্টি কৰিবৰ কাৰণে কিন্তু এই বাজেটত বিশেষ একো নাই এই বাজেটৰ মূল উদ্দেশ্যটো হ'ল বেনিফিচাৰী সৃষ্টি কৰা আজি মুখ্যমন্ত্ৰীয়ে একদম মানে হাঁহি কৈ আছে যে বেনিফিচাৰী সৃষ্টি কৰাটোৱে বোলে তেওঁৰ চৰকাৰৰ আটাইতকৈ ডাঙৰ ক্ৰেডিট আৰু বেনিফিচাৰী সৃষ্টি কৰিবলৈ পোৱাটো বোলে তেওঁৰ সৌভাগ্যৰ কথা তো তেনেকুৱা এজন মুখ্যমন্ত্ৰীৰ দিনত অসমৰ আচলতে প্ৰকৃত উন্নতি কেতিয়াও সম্ভৱপৰ নহয় যদি সঁচাকৈ অসমৰ মানুহক প্ৰকৃত অৰ্থত সংস্থাপন দিব লাগে অসমক যদি ধনী কৰিব লাগে তেতিয়াহ'লে আমি 5টা কাম কৰিবই লাগিব 1 নম্বৰ অসমৰ পথাৰবিলাকক সকলো সময়তে 12 মাহে খেতি কৰা অৱস্থালৈ লৈ যাব পাৰিব লাগিব 12 মাহে খেতি কৰা ৰাজ্যত ব্যৱস্থা কৰিব লাগিব দ্বিতীয় কথা স্থানীয় মানুহৰ হাতলৈ বজাৰখিনি আমি আনিব পাৰিব লাগিব তৃতীয় কথা গাঁৱে ভূঞে নগৰে চহৰে ক্ষুদ্ৰ উদ্যোগ অসমৰ উৎপাদিত সামগ্ৰীৰ ওপৰত ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিব লাগিব চতুৰ্থ কথা ওচৰ চুবুৰীয়া ৰাজ্য আৰু ওচৰ চুবুৰীয়া যিবিলাক দেশ আছে যেনেকৈ ধৰক ওচৰত ভূটান আছে ওচৰত বাংলাদেশ আছে এই দেশবিলাকৰ লগত আমাৰ বাণিজ্য কেনেকৈ বৃদ্ধি কৰিব লাগে এই কথাটোৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু পঞ্চম কথা যে দেশৰ অগ্ৰণী পৰ্যটন ৰাজ্যৰূপে আমি অসমক প্ৰতিষ্ঠা কৰিব লাগিব কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি কৈছে যে নহয় আমাৰ উন্নয়নৰ প্ৰধান হেঙাটো হ'ল জনসংখ্যা তেওঁ কৈছে যে জনসংখ্যা বৃদ্ধিৰ কাৰণেহে আমি উন্নত হ'ব পৰা নাই কিন্তু জনসংখ্যা বৃদ্ধি আচলতে আশীৰ্বাদ নে জনসংখ্যা বৃদ্ধি আচলতে অভিশাপ এই কথাটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা মই ভাবোঁ যে প্ৰকৃত অৰ্থত আমাৰ জনসংখ্যাক যদি প্ৰশিক্ষিত আৰু পেছাদাৰী কৰি তুলিব পৰা যায় আৰু ৰাখি যদি বাণিজ্য কেন্দ্ৰ ৰাখি ক্ষুদ্ৰ উদ্যোগ
আৰু এখন ভাল পৰ্যটন অসম যদি গঢ়ি তুলিব পৰা যায়, এই জনসংখ্যা বৃদ্ধিটো কেতিয়াও অভিশাপ নহয়, এই জনসংখ্যা বৃদ্ধিটো বৰং আমাৰ কাৰণে আশীৰ্বাদ হ'ব পাৰে। আমি দেখিছোঁ যে আজি গোৱাৰ নিচিনা গোৱাৰ নিচিনা সৰু ৰাজ্যখনৰ আটাইতকৈ বেছি পাৰ কেপিটা ইনকাম, আটাইতকৈ বেছি 5 লাখ টকাতকৈ এবছৰত এজন মানুহৰ ইনকাম 5 লাখ টকাতকৈ বেছি। আজি আমাৰ ইয়াত কৈছে বাজেটত যে আমাৰ মানুহৰ অসমৰ এজন মানুহৰ গড় পাৰ কেপিটা ইনকাম কিমান, গড় এবছৰৰ ইনকাম কিমান, কৈছে যে 1,20,000 টকা। গোৱাৰ কিন্তু সৰু ৰাজ্য 5 লাখতকৈ বেছি। আমাৰ ওচৰৰ ছিকিমৰ তেওঁলোকৰ 5,19,000 টকা, কিন্তু আমাৰ অসমৰ 1,20,000 টকা এজন মানুহৰ। যি সময়ত অসমৰ মানুহৰ 1,20,000 টকা, সেই সময়ত আমাৰ কি কৰিছে, আমাৰ 1,20,000 টকা আমাৰ কি কয় এইটো অৰুণোদয় আঁচনিত 2 লাখ টকা, 2 লাখ টকা মানে কৈছে যে 2 লাখ টকাত অৰুণোদয় আঁচনি দিব পৰাটোৱে অসমৰ মুখ্যমন্ত্ৰীৰ আটাইতকৈ ডাঙৰ। কৈছে যে আমাৰ অসমখনটো একদম মডেল ষ্টেট হৈ গৈছে। কেনেকুৱা মডেল? অৰুণোদয় মডেল। কি মডেলত অৰুণোদয়? যে 2 লাখ টকাত দুখীয়া মানুহবিলাকক এটা স্কিম দিছে। কিমান টকা? 1250 টকা। 1250 টকা মানে কিমান? 1250 টকা মানে $15। $15 কিমান চাউল পোৱা যায় আমেৰিকাত? $15 3 কেজি চাউল পোৱা যায় আমেৰিকাত। 3 কেজি চাউল পাব পৰা যোগ্যতা থকা অসম এখন বনাবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ সপোন। অসমৰ মুখ্যমন্ত্ৰীৰ সপোনটো হ'ল সেইটো। আজি আমি দেখিছোঁ যে আজি কিন্তু অসমৰ অৱস্থা, তেখেতে কৈছে যে দৰিদ্ৰতা নাইকিয়া হ'ল, 1 নম্বৰ পৃষ্ঠাত কৈছে বাজেট বক্তৃতাত। কিন্তু আমি দেখিছোঁ যে আজিৰ দিনটোত অসম ভাৰতবৰ্ষৰ 8ম আটাইতকৈ দুখীয়া দৰিদ্ৰ ৰাজ্য। এইটো একদম স্পষ্ট ৰূপত হেণ্ডবুক অফ ষ্টেটিষ্টিক্স অফ ইণ্ডিয়ান ষ্টেটছত স্পষ্ট ৰূপত ঘোষণা কৰিছে। আজিৰ দিনটোত অসমৰ মানুহৰ গড় আয়ুস 22খন ৰাজ্যৰ ভিতৰত আমি 4ৰ্থ নিম্ন। দুখীয়া মানুহৰ গড় আয়ুস কম থাকে, দুখীয়া ৰাজ্যৰ গড় আয়ুস কম থাকে। আজি জনমূৰি বিদ্যুৎ লাভৰ ক্ষেত্ৰত 35খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত 35খন ৰাজ্যৰ ভিতৰত আমাৰে আটাইতকৈ বেছি কম বিদ্যুৎ আমি লাভ কৰোঁ, আটাইতকৈ কম, নিম্নতম। আমি ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ কম। 100জন মানুহৰ ভিতৰত যদি টেলিফোন থকা মানুহ আছে, অসমত আজি 70.72 জনৰহে টেলিফোন আছে। তাৰমানে এই ক্ষেত্ৰতো আমি ভাৰতবৰ্ষৰ ভিতৰত তলৰ পৰা পঞ্চম। আধাতে স্কুল এৰাৰ ক্ষেত্ৰত আমি দেখিছোঁ যে 35খন ৰাজ্যৰ ভিতৰত LP স্কুলত আমি 7ম স্থান, আৰু ছেকেণ্ডেৰী স্কুলৰ ক্ষেত্ৰত আমি 3য় স্থান। প্ৰসূতি মৃত্যুৰ ক্ষেত্ৰত আমি গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি আমাৰ সন্তান জন্ম দিওঁতে আমাৰ মহিলাৰ মৃত্যু ঘটে, আৰু শিশুৰ মৃত্যুৰ ক্ষেত্ৰত আমি ভাৰতবৰ্ষৰ ভিতৰত 3য়। আৰু তেনেকুৱা এটা অসম মেডেল হয়, তেনেকুৱা এটা অসম মেডেল তৈয়াৰ কৰিবৰ কাৰণে আজি আমি কাম কৰি থকা এই চৰকাৰখনক দেখিবলৈ পাইছোঁ। অধ্যক্ষ মহোদয়, মই মাত্ৰ এটা বাক্য কৈ শেষ কৰিব কৈছোঁ। গ্ৰ'থৰ বাবে বাজেটৰ ব্যৱস্থা থাকিব লাগে, কিন্তু একেদৰে ইনক্লুচিভ ইকনমিক ডেভেলপমেণ্টৰো আঁচনি থাকিব লাগিব। গতিকে আজি আমেৰিকাত মাত্ৰ 3 কেজি চাউল কিনিব পৰা 1250 টকাত কোনোবাই যদি আচলতে কোনোবাই যদি গৌৰৱ কৰে, তেতিয়াহ'লে মই ভাবোঁ যে তেনেকুৱা বাজেটৰ পৰা আমাৰ বিশেষ একো পাবলগীয়া নাই। ধন্যবাদ। ছাৰ, মোক 3 মিনিট সময় দিব ছাৰ। ময়োতো মেম্বাৰ এই সদনৰ। 2 মিনিট। I should get the time. 2 minutes. Anyway, thank you, Honorable Deputy Speaker, sir. Yes, due to shortage of allotted time, I'll just touch on 3 striking features of the budget. Firstly, as per FRBM Act, the revenue deficit should have been eliminated by 2011, but we have failed miserably. Continuously, we are having revenue deficit. Not only having revenue deficit, the revenue deficit is increasing year by year. Number 2, the fiscal deficit should be as per FRBM Act within 4% with the conditional increment. But during 2022-23, it was 6%, 6.1%, that is violating the provisions in the FRBM Act. Third thing, our revised estimate seems to be very unrealistic. Perhaps in the supplementary demands, the provision should also be made about the surplus in other departments, which is not met. Because of that, during the last 5 to 10 years, the revised estimate seems to be very unrealistic. When the actual figure comes, it is quite different. Now, I would like to touch 3 points of my related to my constituency. Just 3 points, sir. মোৰ বাগবৰ সমষ্টিত বাগবৰ হাট এটা ব্যক্তিগত খণ্ডৰ অধীনত চলা এটা হাট। পঞ্চায়ত এমেণ্ডমেণ্ট এক্টৰ 2107 ৰুল মতে no private hut is allowed
until it has got prior approval of the government or the panchayat. Bagborhat does not have the prior approval, so it is illegal market. Number 2, for any cattle market, it should have the approval of the, it should be as per the provisions of the Cattle Preservation Act. That means the private cattle market should have either be registered or it should have license. Bagbor cattle market does not have either registration or it is not provided with license. So it is illegal market, sir. I have repeatedly asked questions to the Honorable Minister that why these illegal things are allowed to continue in detriment to the government run market. Kintu aziloi kar স্বার্থত মাননীয় উপাধ্যক্ষ মহোদয় এই প্রাইভেট চলিত বজাৰখন ব্যক্তিগত খণ্ডৰ বজাৰখন ক্যাটেল প্ৰিজাৰ্ভেশ্যন এক্ট ক্যাটেল প্ৰিজাৰ্ভেশ্যন এক্ট আৰু আমাৰ পঞ্চায়ত এক্ট ভায়োলেট কৰি পেলাই প্লিজ এলাউ কৰা হৈছে 2 নম্বৰ নো NFS sir 1 minute of 1 minute please sir please 1 minute nothing will go on record please এতিয়া আমাৰ সময় প্ৰায় শেষ হ'ব লৈছে আমি মাননীয় উপাধ্যক্ষ মহোদয় ৰিপ্লাইখিনি লগাই টাইমটো বঢ়াই লওঁ সদনৰ অনুমতি হ'ব মই বাজেট বিতৰ্কত অংশগ্ৰহণ কৰা মাননীয় সদস্যসকল ক্ৰমে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া ভৰত নৰ ভুৱন পেগু আমিনুল ইছলাম নৱ দলৈ AK আব্দুল কালাম মানৱ ডেকা ৰমেন্দ্ৰ নাৰায়ণ কলিতা পদ্ম হাজৰিকা মনোৰঞ্জন তালুকদাৰ তৰংগ গগৈ উৎপল বৰা আব্দুল ৰহিম আহমেদ জয়ন্ত বসুমতাৰী কমলাক্ষ দেৱ পুৰকায়স্থ দৰসিং ৰংহাং মিনাল শইকীয়া আশৰাফুল হুছেইন শিবু মিশ্ৰ আফতাবুদ্দিন মোল্লা তেৰছ গোৱালা আমিনুল ইছলাম কৃষ্ণ কমল তাঁতী দেৱব্ৰত শইকীয়া কৌশিক ৰয় জলেন বসুমতাৰী মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৱাজিদ আলী চৌধুৰী পুনাকন বৰুৱা হাফিজ ৰফিকুল ইছলাম ৰকিবুল হুছেইন লৰেন্স ইছলাৰী অখিল গগৈ চেয়াৰমান আলী সৰ্বমুঠ এই বিতৰ্কত 38 জন বিধায়কে ইয়াত অংশগ্ৰহণ কৰিছে সকলো মাননীয় বিধায়কসকলক মই মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে অতি দীঘলীয়া সময় আপোনালোকে এই বিতৰ্কত অংশগ্ৰহণ কৰিছে আৰু মই আপোনালোকৰ সকলো বক্তব্য মই নিজে শুনিছোঁ আৰু নোট ডাউন কৰিছোঁ বহুতো মাননীয় সদস্যই যথেষ্টখিনি যদিও বিৰোধী দলত তেওঁলোকে প্ৰতিনিধিত্ব কৰিছে মই আমাৰ নিজৰ দল শাসকীয় সদস্যসকলেও যথেষ্টখিনি ভাল পৰামৰ্শ দিছে আৰু বিৰোধী দলৰ পৰা মই দেখিছোঁ যে যথেষ্টখিনি ভাল পৰামৰ্শ আহিছে গতিকে শাসক বিৰোধী সকলো দলে যিখিনি ভাল পৰামৰ্শ দিছে ভৱিষ্যতে সেইখিনি আমি গ্ৰহণ কৰা আপোনালোকক মই আশ্বাস দিছোঁ আৰু যিখিনি ইয়াত মাননীয় আমাৰ মন্ত্ৰীসকলো আছে তেখেতসকলেও আপোনালোকৰ বক্তব্যবিলাক শুনিছে অধ্যক্ষ মহোদয় মোৰ এইটো পৰম সৌভাগ্য যে যিখন বাজেট মই ইয়াত অধিৱেশনত উত্থাপন কৰিছোঁ এইখন মোৰ চতুৰ্থখন বাজেট আৰু যেতিয়া মই প্ৰথমখন বাজেট উত্থাপন কৰিছিলোঁ অধ্যক্ষ মহোদয় সেইখিনি উপাধ্যক্ষ মহোদয় তেতিয়া মই সেইখন বাজেটত মই এটা কথা কৈছিলোঁ যে কোভিড সৃষ্ট পৰিৱেশত মই প্ৰথমখন বাজেট উত্থাপন কৰিছিলোঁ আৰু সেই বাজেটখন হৈছে এখন ভিজন ডকুমেণ্ট যদিও আমি এবছৰত এটা বছৰৰ আয় আৰু ব্যয় খতিয়ান দিব লাগে আৰু ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ যিখন চৰকাৰৰ প্ৰথমখন বাজেট আছিলে সেই বাজেটত মই স্পেচিফিকেলি কৈছিলোঁ যে এইখন এবছৰীয়া বাজেট নহয় ই হৈছে আমাৰ মিত্ৰজোঁট চৰকাৰৰ এখন ভিজন ডকুমেণ্ট 5টা বছৰৰ কাৰণে আমি কিটো ডাইৰেকশ্যনে আমি চৰকাৰখন যাম যিহেতু ৰাইজৰ আশীৰ্বাদ আমাৰ মূৰত আছে আৰু সেইকাৰণে প্ৰথমখন বাজেটে মই সেই ডাইৰেকশ্যনটো দিছিলোঁ অধ্যক্ষ মহোদয় আৰু গভৰ্ণমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ আজি গোটেইখিনি কাম কৰিবৰ কাৰণে যিখিনি আমি লক্ষ্য আমি তাত নিৰ্ধাৰণ কৰোঁ সেই লক্ষ্যত কিছুমান কাম অধ্যক্ষ মহোদয় এটা বছৰতে আমি সম্পূৰ্ণ কৰিব নোৱাৰোঁ সেইকাৰণে আমি প্ৰথমখনতে মই কৈছোঁ যে এইটো যে ভিজন ডকুমেণ্ট আৰু পিছত এইটো কথা মই তাত উল্লেখ কৰিছিলোঁ যে আমি যিবিলাক আঁচনি তাত ধাৰ্য কৰিছিলোঁ সেই কিছুমান আঁচনিৰ আমি ধাৰাবাহিকতা থাকিব আৰু কিছুমান আঁচনি যদি পৰিৱৰ্তিত সময়ত আমি ভাবোঁ যে এই আঁচনিবিলাকৰ সংবৰ্ধন কৰিব লাগে বা কিবা ডিলিট কৰিব লাগে তেনেধৰণে আমি আগুৱাই লৈ যাম অধ্যক্ষ মহোদয় প্ৰথম বছৰত মোৰ বাজেট চাইজ আছিলে প্ৰায় 2021-22 বৰ্ষত 1,07,556 কোটি টকা 22-23 বৰ্ষত 1,19,555
1 কোটি টকা এইখিনি মই বাজেট এষ্টিমেশ্যনৰ কথাহে কৈছোঁ আৰু এই কথা মই কোৱা নাই 2024-25 বৰ্ষত 1,43,890 কোটি টকা অধ্যক্ষ মহোদয় আজি বাজেট এখন প্ৰস্তুত কৰোঁতে আমি কেনেধৰণে প্ৰস্তুত কৰোঁ ইয়াৰ গোটেইখিনি কথাই আমি ইয়াৰ আয় ব্যয় আমি টকাটোৰ আয় ব্যয় উৎসটো আমি কেনেকৈ খৰচ কৰিম গোটেইখিনি ইয়াত দি আছে অধ্যক্ষসকল উপাধ্যক্ষ মহোদয় আমাৰ মাননীয় বিধায়কসকল বহুতো অভিজ্ঞ বিধায়ক ইয়াত হাউচত আছে আপোনালোকে টকাটো মই কেনেধৰণে খৰচ কৰিছোঁ ষ্টেট টেক্স ৰেভিনিউ মোৰ কিমান হ'ব মোৰ খৰচ এক্সপেণ্ডিচাৰ কিমান হ'ব 100 টকাটো সম্পূৰ্ণ ইয়াত দি আছে আৰু ইয়াৰ অধ্যক্ষ মহোদয় মই সদস্যসকলৰ এটা কথা লক্ষ্য কৰিছোঁ যে ৰূপিটোৰ বেছি সময় তেওঁলোকে পাব্লিক ডেটটোৰ ওপৰত তেওঁলোকে বেছি সমালোচনা কৰিছে বাকী যে 80% টকাটো ক'ৰ পৰা আহিব অধ্যক্ষ মহোদয় সেই কথাখিনি ভালকৈ কৈছে যদিও কিন্তু 20% ওপৰত বা 15% ওপৰত তেওঁলোকে বেছিকৈ জোৰ দিছে কিন্তু 100 টকাটো উপাধ্যক্ষ মহোদয় গোটেইখিনি আচলতে 100 টকাৰ ইয়াত মানে কণ্ট্ৰিবিউশ্যন থাকে মই প্ৰায়বিলাক সদস্যক ডেফটৰ কথা মই পিছত আহিম এতিয়া মোৰ এইবাৰৰ বাজেটখন আপোনালোকক ক'লোঁ অধ্যক্ষ মহোদয় আমি আয় আৰু ব্যয় চ'ৰ্চটো কেনেকৈ পাম গোটেইখিনি আমি ৰিয়েলিষ্টিকেলি ইয়াত আমি দাখিল কৰিছোঁ অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় এইখন খণ্ডত মই প্ৰায় 23 বছৰ আছোঁ ইয়াত বাজেট প্ৰস্তুতি মই দেখিছোঁ মই আমাৰ ভৰতন নাগৰীয়াই কিছুমান কথা ইয়াত স্থাপন কৰিছে তেখেতে কৈছে যে এই বাজেটখন কৈছে সম্পূৰ্ণভাৱে এখন হিতাধিকাৰী সৃষ্টি বাজেট ইয়াত তেখেতে কৈছে যে বাজেটত SDG গ'লৰ কোনো ধৰণৰ ইয়াত তথ্য দিয়া আমি নাই GDP কথা আমি কৈছোঁ যদিও সেই GDPটো তেওঁলোকে ৰিয়েলিষ্টিক ভিত্তিত হোৱা নাই বাজেটৰ চৰিত্ৰ সলনি হৈছে গতিকে অধ্যক্ষ মহোদয় আমি যেতিয়া বাজেট দিওঁ মই প্ৰথমে কৈছোঁ ইয়াত আমি ক'ৰ পৰা আয় আৰু ব্যয় ইয়াত আমি গোটেইখিনি দিয়া থাকে আৰু লগতে মই উদ্দেশ্যটোৰ কথা কৈছোঁ ইয়াত বাজেটখন বনাওঁতে অধ্যক্ষ যদি আপুনি ইয়াত পেজটো যদি চৰিত্ৰটো চাইছে তাতে আপুনি SDG গ'লটো দেখাই পাব SDG 17টা যি গ'ল আছে সেই গ'লৰ প্ৰথম বাজেটখনতে মই দি দিছোঁ যে আমাৰ ডাইৰেকশ্যনটো কি উপাধ্যক্ষ মহোদয় আৰু লগতে মই 3খন বাজেট উত্থাপন কৰিছোঁ আৰু চবতে বাজেট হাইলাইট মই দি দিছোঁ ইয়াত SDG গ'লত কিমান টকা ইয়াত খৰচ কৰা হৈছে 1খন 2খন 3খন বাজেটে SDG গ'লৰ গোটেইখিনি কথা লক্ষ্যবিলাক লিখাই আছে হয়তো এনেকুৱা হ'ব পাৰে অধ্যক্ষ মহোদয় বহুতে কৈছে যে বাজেটখন অন্তঃসাৰ শূন্য ভিতৰত অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় যাব লাগিব এই বাজেটখন কি আছে অধ্যক্ষ মহোদয় মোৰ কাৰণে বাজেট বনোৱাটো এটা সহজ কথা নহয় মই আগতে কৈছোঁ ভুৰুকাত যেনেকৈ হাতীটো ভৰাই দিব লাগে তেনেকুৱা ধৰণৰ কথা কাৰণ 1,43,000 কোটি টকাৰ এখন বাজেট বনাওঁতে মইতো এই বক্তব্যত গোটেইখিনি কথা উল্লেখ কৰিব নোৱাৰোঁ সেইকাৰণে মই কৈছোঁ 3 বছৰ এইটো যে মানে এটা কালেক্টিভনেছ যোৱা 3 বছৰ যিবিলাক কাম তাৰ কালেক্টিভনেছ এই বাজেটখনত আছে গোটেইখিনি মই আপোনাক আভাসহে দিছোঁ বাকি ডিটেইল বাজেট আছে গ্ৰান্টছবিলাক আপোনাক দি আছে গ্ৰান্টছত আপোনালোকে পাব ডিপাৰ্টমেণ্টৰ যিবিলাক বাজেট আছে তাত আপোনালোকে পাব মই খালি কৈছোঁ যে মোৰ এইখিনি আয় হ'ব মোৰ এইখিনি ব্যয় হ'ব মোৰ চ'ৰ্চ কি আৰু মোৰ ডাইৰেকশ্যনটো কি হ'ব অধ্যক্ষ মহোদয় বহুতে কৈছে অধ্যক্ষ ডাইৰেকশ্যনলেছ উপাধ্যক্ষ মহোদয় মই ক'বলৈ পাই গৌৰৱ অনুভৱ কৰিম যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতক বক্তব্য আগবঢ়াই থৈ গৈছে এই সদনে ধন্যবাদ দিব লাগিব যে এই অমৃতকালত আমি উপনীত হোৱাৰ পিছত তেখেতেই কিজানি একমাত্ৰ মুখ্যমন্ত্ৰী যি অসমক 5খন শ্ৰেষ্ঠ ৰাজ্যত এখন ৰাজ্য কৰিবৰ কাৰণে সপোন দেখিছোঁ অধ্যক্ষ মহোদয় যে সপোন থকাটো গ'ল ডেফিনিট গ'ল থকাটো বহুত ডাঙৰ কথা অধ্যক্ষ মহোদয় আজি আমি কেতিয়া বাজেট প্ৰস্তুত কৰিছোঁ অধ্যক্ষ মহোদয় ডেফিনিট গ'ল লৈ পেলাই আজি এই মোৰ বাজেটত পাতে আপুনি পাব যে অসমক সৰ্বশ্ৰেষ্ঠ অসম হিচাপে তৈয়াৰ কৰাৰ পৰিকল্পনা অধ্যক্ষ মহোদয় মই ইয়াত কি লিখিছোঁ বাজেট বক্তব্যত আপোনালোকে চাওক যে মই লিখিছোঁ অধ্যক্ষ মহোদয় যে অসমৰ বিকাশৰ এই যাত্ৰা আমাৰ চৰকাৰৰ মূল মন্ত্ৰ হৈছে আত্মনিৰ্ভৰশীল অসম আজি বাজেট পুৰণা বাজেট অধ্যক্ষ মহোদয় মই নেদেখা বহুত আছে দুখনমান তথাপি লৈ আহিলোঁ মই পঢ়ি চালোঁ ইয়াত কিবা পাইছোঁ নেকি আত্মনিৰ্ভৰশীল অসমৰ কথা কিবা ইয়াত গ'ল পাইছোঁ নেকি অসমখনক আগুৱাই লৈ যোৱাৰ কথা মইতো একো দেখা নাই এইবোৰ পুৰণা বাজেট অধ্যক্ষ মহোদয় 12 মাৰ্চতে দিয়া আছিলে এইখন 12ৰ বাজেট এইখন 13ৰ বাজেট আৰু বাকী 1ৰ পৰা মই আনিব পাৰিলোঁ তেনে মই নাই আনা ইয়াত কোনো ধৰণৰ অসমৰ ক'লৈ লৈ যাব অসমৰ মানে লক্ষ্য কি কোনো বাজেটত নাই বাজেট মানে এটা বছৰ খতিয়ান আয় ব্যয় খতিয়ান নহয় বাজেটত লক্ষ্য থাকিব লাগে কোনখন বাজেটত লক্ষ্য আছে এইখন বাজেটটো মই লিখি দিছোঁ অধ্যক্ষ মহোদয় পঢ়ি দিছোঁ মই ইয়াত লিখিছোঁ যে দেশৰ প্ৰথম 5খন ৰাজ্যৰ তালিকাত অসমৰ স্থান নিশ্চিত কৰাৰ লক্ষ্য বুকুত বান্ধি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে অসমৰ প্ৰতিগৰাকী নাগৰিকৰ উত্তৰণ নোহোৱালৈকে আমি আমাৰ এই বিকাশৰ যাত্ৰা অব্যাহত ৰাখিম অধ্যক্ষ মহোদয় আমি কৈ দিছোঁ স্পষ্টভাৱে যে অন্তোদয়া
সমাজৰ একেবাৰে শেষৰজন মানুহৰ উত্তৰ নোহোৱালৈকে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই চৰকাৰখনৰ আমি বিকাশৰ যাত্ৰা অব্যাহত ৰাখিব অধ্যক্ষ মহোদয়। এতিয়া লক্ষ্য স্পষ্ট, এই বাজেটত ইমান স্পষ্টকৈ লক্ষ্য ৰাখিছোঁ অধ্যক্ষ মহোদয়। আৰু মই সদায় কৈছোঁ যে 2 কোটি প্ৰায় 40 লাখ মানুহৰ চৰণত এই মানে বাজেটখন আমি ৰাখিছোঁ। সমাজৰ প্ৰত্যেকটো স্তৰৰ উন্নয়নৰ কথা আমি কৈছোঁ। আৰু বিশেষভাৱে অধ্যক্ষ মহোদয়, মই এগৰাকী মহিলা, প্ৰথমখন বাজেটত মই কৈছিলোঁ যে এগৰাকী মহিলাৰ মমতাময়ী হৃদয়েৰে মই বাজেটখন উপস্থাপন কৰিছোঁ। আৰু এইবাৰ বাজেটটো মই গৌৰৱেৰে উত্থাপন কৰিছোঁ অধ্যক্ষ মহোদয়। এইবাৰ বাজেটখনত মোৰ মানে কোনকেইটা কেটেগৰীত আমি বেছিকৈ আগুৱাই লৈ যাব বিচাৰিছোঁ। প্ৰথমে হৈছে অধ্যক্ষ মহোদয় মহিলা সবলীকৰণ, দ্বিতীয়তে হৈছে যুৱ সবলীকৰণ, তৃতীয়তে হৈছে দৰিদ্ৰৰ কল্যাণ, আৰু চতুৰ্থতে হৈছে আমাৰ অসমৰ এটা হলিষ্টিক ডেভেলপমেণ্ট, যিটো আমি যোৱা 8টা বছৰৰ পৰা উপাধ্যক্ষ মই আমি কৰি আহিছোঁ। আৰু এতিয়া আমি বিস্তৃতভাৱে কৰিব বিচাৰিছোঁ। আপোনাক মই ইয়াতে কৈছোঁ স্পেচিফিকেলি যে যোৱা 3 বছৰৰ সময়ছোৱাত ৰাজ্যখনত উল্লেখযোগ্য অগ্ৰগতি পৰিলক্ষিত হৈছে, আৰু তাৰ প্ৰি কণ্ডিশ্যনটো হৈছে শান্তি। উপাধ্যক্ষ মহোদয়, আমি সকলোৱে জানো পাহাৰ ভৈয়াম সকলো লোকে বসবাস কৰিছোঁ, চহৰ অঞ্চলৰ সকলো লোকে। কিন্তু অসমখন অধ্যক্ষ মহোদয়, আমি আগৰ অসমৰ পৰা আপোনালোকে চাওক যে যিখন অসমত এটা সময়ত পাৰ কেপিটা ইনকাম আমাৰ অসম 1 নম্বৰত আছিল, সেইটোতো আমি জানো। আহি আমি কিটো স্তৰ পাইছোঁ, তাৰ কাৰণে দায়ী কোন, হু ইজ ৰেছপনচিবল, সেইখিনি আমি আজি সময় আহি পৰিছে সেই কথাবোৰ চোৱা। গতিকে আমি ক'লে আগবাঢ়িছোঁ। লক্ষ্য কি, এতিয়া আমি হঠাৎ চাইছোঁ যে অসম আগুৱাই যাব লাগে। এটা সময়ত অসম আছিল, আমি জানো আমাৰ প্ৰত্যাহ্বানবিধ গৰাখহনীয়া, বান, নিবনুৱা সমস্যা আমি প্ৰত্যাহ্বান দেখি আহিছোঁ। কিন্তু সেইবিলাক নাইকিয়া কৰিবৰ কাৰণে চৰকাৰখনৰ স্পেচিফিক গ'ল কি, সেই গ'লখিনিতো অধ্যক্ষ মই চাব লাগিব। কিন্তু যোৱা সময়ছোৱা দুৰ্ভাগ্যবশতঃ অসমৰ কোনো গ'ল আমি নেদেখিলোঁ। আৰু মই সেইকাৰণে প্ৰথমখন বাৰতে কৈছিলোঁ যে মই এটা এনেকুৱা ধৰণৰ লিগেচি এটা কেৰি কৰিছোঁ, যিটো লিগেচি কেৰি কৰিবৰ কাৰণে নাইকিয়া কৰিবৰ কাৰণে লাইবিলিটিছ নাইকিয়া কৰিব কাৰণে আমাক কিছু সময় লাগিব। যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ গ'ল যে আগতে মই 8 ঘণ্টা যদি কাম কৰিব লাগে, এতিয়া আমি 16 ঘণ্টা কাম কৰিব লাগে অধ্যক্ষ মহোদয়। সেইটোৱে কথা যে লিগেচি যিটো গাৰ্বেজ আমি নাইকিয়া কৰিব যদি অসমত লাগে, সেইকাৰণে দিনে ৰাতি অধ্যক্ষ মহোদয়, মুখ্যমন্ত্ৰী উপাধ্যক্ষ মহোদয় কৈছে যে মই নাই পোৱা। সেইকাৰণে আপোনাক মই গৌৰৱ অনুভৱ কৰিছোঁ অধ্যক্ষ মহোদয়, 3টা বছৰৰ যিটো আমাৰ অভিজ্ঞতা, যিটো সফলতাৰ প্ৰাপ্তি বুলি কৈছোঁ, মুখ্যমন্ত্ৰী মুখেৰে কৈছে আমাৰ প্ৰাপ্তি কি, সফলতা কি, সেইখিনি মই দোহাৰিব বিচৰা নাই। যে 3টা বছৰত আমি উপনীত হৈছোঁ, 3টা বছৰৰ সেই সফলতা আৰু প্ৰাপ্তি সেই লৈ পেলাই মই কৈছোঁ যে আত্মনিৰ্ভৰশীল অসম। এতিয়া আমি ক'ব পৰা হৈছোঁ অন্ততঃ আজি অসমত আজি পৰিৱেশ হৈছে অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়। এটা সময়ত অসমক কি কৈছিলে যে ভাৰতৰ প্ৰেক্ষাপটত অসমৰ ইমেজ কেনেকুৱা আছিলে যে লেণ্ড অফ লাহে লাহে, মানুহে ভাবে যে অসমত যি কাম হয় লাহে লাহে হয়। সেই ইমেজ উপাধ্যক্ষ মহোদয় আজি অসমত নাইকিয়া হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীৰ নেতৃত্বত। আজি অসম উজ্জীৱিত হৈছে, ৰেজিলিয়েণ্ট অসম। ভাৰতবৰ্ষৰ বহুত অসমে প্ৰথমবাৰৰ কাৰণে ভাৰতবৰ্ষৰ মানুহে উপলব্ধি কৰিছে আসাম মে জানা হে। তেওঁলোকে অসমলৈ আহিছে, পূবলৈ চোৱা লুকিছ নীতি ল'লে নহ'ব নহয়, সেই নীতি ইমপ্লিমেণ্ট অসমত কৰিছেনে নাই? আজি মোদী ডাঙৰীয়াই সবকা সাথ সবকা বিকাশ মুখেৰে কোৱা নাই, সঁচা অৰ্থত অসমলৈ চাইছে উপাধ্যক্ষ মহোদয়। আজি অসমক আমি যিখিনি আমাৰ মনৰ মাজত, অসমৰ জাতি জনগোষ্ঠীৰ মনৰ মাজত পাহাৰ ভৈয়াম, আমি যিখিনি আপুনি পাহাৰৰ মানুহ উপাধ্যক্ষ মহোদয়, আজি কাৰ্বি আংলং, ডিমা হাছাও, আমাৰ কাছাৰ বা আমাৰ গোটেইখিনি আমি গোটেই উপত্যকা, জিঅ'গ্ৰাফিকেল উপত্যকা মানুহৰ মাজত খুব আছিল। আৰু সেইকাৰণে আপোনালোকে দেখিছে এই ক্ষোভৰ বহীকৰণ মানে কি হৈছিলে, তাৰ কাৰণে অসমখন খণ্ড বিখণ্ডিত হ'ল। আজি আমাৰ মাজত মানুহত যিখিনি ক্ষোভ আছে সেইখিনি নাইকিয়া কৰিবৰ কাৰণে সঁচা অৰ্থত উপাধ্যক্ষ মহোদয় আমি কাম কৰিবলৈ চেষ্টা কৰিছোঁ। আজি মই ক'বলৈ পাই আপোনাক গৌৰৱ অনুভৱ কৰিছোঁ যে আজি মই যেতিয়া বাজেট উত্থাপন কৰিবলৈ প্ৰথমবাৰ পৰা গৈছিলোঁ, তেতিয়া মই কি দেখিছোঁ, বিটিআৰৰ যিখিনি পইচা, কাৰ্বি আংলঙৰ যিখিনি পইচা, তেওঁলোকে কি কৰে আমাক হাত পাতিবলৈকে উপাধ্যক্ষ মহোদয়। তেতিয়া মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক নিজে কৈছিলোঁ যে এইটো কেনেকুৱা ধৰণৰ ছিষ্টেম চলি আছে। আজি তেওঁলোকক আমি স্বায়ত্ব শাসন দিছোঁ, যে তেওঁলোকৰ অৰ্থনৈতিক শাসন নাই। আকৌ দিছপুৰলৈ আহিব লাগিব, তেওঁলোকে আমাৰ পৰা এপ্ৰুভেল ল'ব লাগিব, চেংচন ল'ব লাগিব, আকৌ আমি পুঁজি দিম। তেতিয়াহ'লে তেওঁৰ পুঁজিৰ প্ৰতি যিটো অধিকাৰ, স্বায়ত্ব শাসনৰ যিটো অধিকাৰ, সেইটো আছে ন উপাধ্যক্ষ মহোদয়। তেতিয়া আমি দেখিলোঁ আমাৰ ৰিফৰ্মছবিলাক কেনেকৈ কৰিছোঁ, এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ। আমি কাৰ্বি আংলঙৰ যিখিনি পইচা, আপুনি নিজে জানে উপাধ্যক্ষ মহোদয়, যে তেওঁলোকৰ বাজেটত যিখিনি ধন আমি জাধ্য কৰিছোঁ, তেওঁলোকক আমি 2টা কিস্তিত মোকলাই দিছোঁ। ফাৰ্ষ্ট যেনে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাক যেনেকৈ পইচা দিয়ে,
ফাৰ্ষ্ট ইনষ্টলমেণ্টত যদি 1000 কোটি হৈছে 500 কোটি টকা প্ৰথম ইনষ্টলমেণ্ট তেওঁলোকক দি দিছোঁ, ইউটিলাইজেশ্যন দিছে, তেওঁলোকে এছেম্বলিত তেওঁলোকে নিজৰ ধন অনুমোদন কৰি লৈছে এইটো সময়। এইটো প্ৰকৃতাৰ্থত মানে তেওঁলোকৰ অৰ্থনৈতিক স্বাধীনতা হয় নহয় দৰ্শক? মুখেৰে অৰ্থনৈতিক স্বাধীনতা ক'লে অধ্যক্ষ নহ'ব বাৰু। সঁচা অৰ্থত আমি ইকনমিক এম্পাৱাৰমেণ্ট, ইকনমিক ফ্ৰীডম দিছোঁ নে নাই? এই জাতি জনগোষ্ঠীৰ মানুহখিনিক আমি তেওঁলোকক স্বায়ত্তশাসিত অঞ্চল ঘোষণা কৰিলোঁ, কিন্তু পুঁজি দিয়াৰ ক্ষেত্ৰত আকৌ কণ্ট্ৰল। এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ একেই কথা উপাধ্যক্ষ মহোদয়, যে পইচাবিলাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আহে। এটা সময় তেনেকুৱা আছিল যে তেওঁলোকে আমাক বান্ধি দিয়ে, এইটো কৰিব লাগিব, এইটো কৰিব লাগে। কিন্তু এতিয়া কি হৈছে, এটা সময়ত কি হৈছিলে, কোনো টকা পইচা অধ্যক্ষ মহোদয়, মই এইকাৰণে সদনত কৈছোঁ অধ্যক্ষ মহোদয়, পইচাবিলাক আহিছিলে অধ্যক্ষ মহোদয়, কি হয় তেওঁলোকে মানে যিখিনি উন্নয়নৰ ধন, আঁচনি ধন দৰমহাত খৰচ কৰে উপাধ্যক্ষ মহোদয়। কিন্তু আজি মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি সেইখিনি হোৱা নাই। আজি পুঁজিৰ কি হৈছে, সদব্যৱহাৰ হৈছে উপাধ্যক্ষ মহোদয়, বৰ ডাঙৰ কথা। আজি আমি টকা বাজেটত ৰাখিলে নহ'ব, ইয়াৰ টকাখিনি সঠিক ভাৱত খৰচ কৰিছেনে নাই সেইটো আমাৰ ডাঙৰ কথা। আজি কেন্দ্ৰীয় চৰকাৰৰ যিবিলাক অৰ্থনৈতিক নীতি ৰিফৰ্মছ, সেইকাৰণে আজি উপাধ্যক্ষ মহোদয় ভাৰতবৰ্ষই আজি বিশ্বৰ বুকুত শক্তিশালী ৰূপত বিশ্বৰ পঞ্চম মানে অৰ্থনীতি হিচাপে প্ৰতিষ্ঠিত হৈছে তেওঁলোকৰ সুশাসনৰ কাৰণে, গুড গভৰ্নেন্সৰ কাৰণে, আৰু তেওঁলোকে কৈছে তৃতীয় অৰ্থনৈতিক শক্তি হ'ম। কিন্তু আগতেতো ভাৰতবৰ্ষই এই কথাখিনি ক'ব পৰা নাছিলে। আমি অসমে কেনেকৈ ক'লোঁ অধ্যক্ষ মহোদয়? আমি নিজে নিজৰ ৰেভিনিউ ৰাজহখিনি আমি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছোঁ উপাধ্যক্ষ মহোদয়। ইয়াত আপোনালোকে দেখিছে যে মই লিখি দিছোঁ অধ্যক্ষ মহোদয়, উপাধ্যক্ষ ইয়াত মই 16% মোৰ টেক্স গ্ৰ'থ বঢ়াম বুলি মই লিখি দিছোঁ। কাৰণ আমি জানো যে নিজা ৰাজহ যদি বৃদ্ধি কৰিব এখন ৰাজ্যই নোৱাৰে, পৰ মুখাপেক্ষিক ৰাজ্য এখন কেতিয়াও সেলফ সাষ্টেইনেবল হ'ব নোৱাৰে। সেইখিনি এখন চৰকাৰে জানে, উপলব্ধি কৰে, আৰু সেইকাৰণে আমি এখন আত্মনিৰ্ভৰশীল ভাৰতৰ অসমৰ বীজ ৰোপণ কৰিছোঁ, আৰু মোদী ডাঙৰীয়া আমাক সহায় কৰিছে। আৰু প্ৰথমবাৰৰ বাবে আমি উপলব্ধি কৰিছোঁ যে কেন্দ্ৰ আৰু ৰাজ্য তেওঁলোকৰ মাজৰ যিটো সম্পৰ্ক, যিটো আমি ৰিলেশ্যনশ্বিপ আমি কওঁ, চেণ্টাৰ ষ্টেট ৰিলেশ্যনশ্বিপ, আমি শক্তিশালী হোৱাটো অনুভৱ কৰিছোঁ। সদায় পৰামৰ্শপেক্ষী, কিন্তু সেইটো প্ৰায় আমাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই জানে, সদায় আপোনালোকে কৈ থাকে চেণ্টাৰ ষ্টেট ৰিলেশ্যনশ্বিপ শক্তিশালী হ'ব লাগে। আমি প্ৰথমবাৰৰ গৌৰৱেৰে ক'ব পাৰোঁ যে এইখন গভৰ্ণমেণ্টে অসমলৈ যদি পইচাও দিছে, আমি ভবা নাই যে আমাৰ শ্বেয়াৰটো নিজে পাইছোঁ, আমি কেতিয়াও তেওঁলোক খুজিব লগা হোৱা নাই। এইটো ক'বলৈ পাই ভাল পাইছোঁ উপাধ্যক্ষ মহোদয়, আমাৰ চেণ্ট্ৰেল শ্বেয়াৰ অফ টেক্সেছ কেন্দ্ৰীয় চৰকাৰে কেতিয়াবা 2 মাহ আমাক অগ্ৰিম হিচাপে আমাক দি দিয়ে। এইটো কিমান এটা ভাল ৰিলেশ্যনশ্বিপ আপোনালোকে চাওক, যে আমি আমাৰ পুঁজিৰ কাৰণে কান্দিব লগা হোৱা নাই। অসময় কেতিয়াও আমি উপলব্ধি কৰা নাই যে আমাৰ শ্বেয়াৰ অফ চেণ্ট্ৰেল টেক্সেছ যিখিনি লাগে, প্ৰাপ্য লাগে, আমাৰ সুবিধা অসুবিধাৰ কথা কেন্দ্ৰীয় চৰকাৰক আমি ক'ব পাৰিছোঁ, আৰু কোৱাৰ কাৰণে আজি যোৱা সময়ছোৱা আমি ইমান আঁচনি ল'বলৈ সক্ষম হৈছোঁ। আজি ডেপ্টৰ কথা কৈছে উপাধ্যক্ষ মহোদয়, মই আপোনাক এই সদনত সকলো দায়বদ্ধতাৰে কৈছোঁ উপাধ্যক্ষ মহোদয়, আমি লোন লোৱাৰ ক্ষেত্ৰত যিখিনি ক্ৰাইটেৰিয়া আমাৰ লাগে সকলো ক্ৰাইটেৰিয়া আমি ফুলফিল কৰিয়ে লোন লৈছোঁ। ভৰতনৰহ ডাঙৰীয়া আপুনি এজন অভিজ্ঞ বিধায়ক মন্ত্ৰীও আছিলে, গতিকে আপুনি নিজেই কৈছে যে আমাৰ যিখিনি আমি চৰকাৰে লৈছে ডেপ্ট GDP GSDP ৰেচিঅ' মেইনটেইন কৰিব লাগে, বা যিমানখিনি FRBM হেৰি কৰিব লাগে মেইনটেইন কৰিবলৈ সকলোখিনি আছে। মই আৰু এইখন তালিকা অধ্যক্ষ মহোদয়ে গাবলৈ খোজা নাই, কাৰণ বিগত সময়ছোৱা আপোনালোকে বহুত তালিকাবিলাক গাইছে। আমাৰ অশৈল গগৈ ডাঙৰীয়াৰ RBI তথ্য আপোনাৰ হাতত আছে, কাৰণ আপোনালোকে ষ্টেট গভৰ্ণমেণ্টৰ এইখন নাচাই RBI তথ্য চাই। মোৰ হাতত এইবিলাক চব তথ্য বিষয়াসকল দিছে, কাৰণ তথ্যবিলাকতো মোৰ হাতত থাকিব, হয় নহয়? আপোনাক কোন বিষয়ে আপোনাক কি তথ্য দিছেতো নাজানো, সেইখিনি অডিটেড বা আনঅডিটেড কেগৰ চাৰ্টিফাই হয় নহয়, মোৰ তাত চব অথেণ্টিক ডাটা আছে। কিন্তু এইবিলাক পঢ়ি কি লাভ হ'ব অধ্যক্ষ মহোদয়? কাৰণ আপোনালোকে তাক এইকাৰণে বহিছে যে আপোনালোকে সেইখিনি সময়ত ৰাইজক দিয়া প্ৰতিশ্ৰুতিবিলাক পালন কৰিব পৰা নাই। আমি জানো সেইকাৰণে উই আৰ ৰেছপনচিবল এনাফ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাইজক যিবিলাক প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবিলাক আখৰে আখৰে পালন কৰাৰ আমাৰ দায়িত্ব। আৰু যোৱা 3টা বছৰৰ পৰা আজিৰ দিনটোলৈ মই বিত্তমন্ত্ৰী হিচাপে মই গৌৰৱ অনুভৱ কৰিছোঁ যে ৰাইজক দিয়া যিবিলাক প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। নিৰ্বাচনৰ আগত দিয়া প্ৰতিনিধি চৰকাৰ এখনৰ অধ্যক্ষ মহোদয়, আমি পলিটিকেল গভৰ্ণমেণ্ট, আমিতো ব্যুৰ'ক্ৰেটিক গভৰ্ণমেণ্ট নহয়। আমি ৰাইজক দিয়া প্ৰতিশ্ৰুতি আমি পালন কৰিব লাগিব। এইখন বাজেটত চাব, ইট ইজ এ কণ্টিনিউৱেশ্যন দ্য প্ৰগ্ৰামছ। কাৰণটো এখন দেশ বা এখন ৰাষ্ট্ৰ বা এখন ৰাজ্য একেদিনতো নিৰ্মাণ হৈ নুঠে। ইয়াৰ কাৰণে ফাউণ্ডেশ্যন লাগিব, ভেটি লাগিব। মই কৈছোঁ যে প্ৰথম 3 বছৰৰ মোৰ অভিজ্ঞতা, এই অভিজ্ঞতাৰে আজি মই 4ৰ্থ আসনলৈ আহিছোঁ, আৰু ইয়াত
মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেকটো সুন্দৰভাৱে ব্যাখ্যা কৰিছে মই ভাবোঁ মোৰ কোৱাৰ প্ৰয়োজন নাই তথাপিও মই দোহাৰিছোঁ যে আমি আমাৰ কমিটমেণ্টবিলাক আমি ৰক্ষা কৰিছোঁ কাৰণ ৰাজনীতিত কমিটমেণ্ট ৰক্ষা কৰাটো সকলোৰে এটা ডাঙৰ দায়িত্ব ইট ইজ এ পাৰ্ট আজি মই সেইকাৰণে কিছুমান বিধায়কক মই মুখেৰে ক'ব খোজা নাই যে আমি ৰাইজৰ প্ৰতি আমি দায়বদ্ধতা সম্পূৰ্ণভাৱে আমি দায়বদ্ধতা প্ৰকাশ কৰিয়ে এই বাজেটত গোটেই কথাখিনি কৈছোঁ ইয়াত এটা কথা আপোনালোকে মন কৰিব মই কি কৈছোঁ যে জন অংশীদাৰিত্ব পাব্লিক পাৰ্টিচিপেশ্যন আজি উপাধ্যক্ষ মহোদয় মই গৌৰৱেৰে ক'ব পাৰিছোঁ যে এইখন চৰকাৰৰ প্ৰত্যেকটো আঁচনিতে যি জন অংশীদাৰিত্ব অভূতপূৰ্ব উপাধ্যক্ষ মহোদয় আগতে আমি চৰকাৰৰ দেখিছোঁ আঁচনিবিলাকৰ ইমান স্বচ্ছতা ট্ৰান্সপাৰেঞ্চি নাই ট্ৰান্সপাৰেঞ্চি মানে উপাধ্যক্ষ মহোদয় এনেকুৱা যে আজি হিতাধিকাৰী কথা কোৱা হৈছে এটা সময়ত হয় আমি আত্মসহায়ক গোটবিলাকক পইচা দিছোঁ 5,000 10,000 বৃদ্ধ পেঞ্চন দিছোঁ 200 250 তাতো হৰলুকি হয় উপাধ্যক্ষ মহোদয় আমাৰ সব সদস্যবিলাকে ইয়াত আমি যিবিলাক পুৰণা সদস্য আছোঁ চবেই জানো ব্লকত যেতিয়া পইচাটো ৰিলিজ কৰিব লাগে সেই 250 কোনোবা 50 টকা ভাগ মাৰি দিয়ে প্ৰত্যেকটো পুঁজিতে উপাধ্যক্ষ মহোদয় হৰলুকি ধনৰ হৰলুকি অপব্যৱহাৰ পাতে বিডিঅ'বিলাকৰ হওক পঞ্চায়তবিলাকৰ হওক আৰু এই গোটেই কথাবিলাক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেখিছিল তেওঁ ৰাজনৈতিক অভিজ্ঞতাৰে তেখেতে কৈছিল যে দৰিদ্ৰ মানুহক দিয়া আমি যিখিনি তেওঁলোকৰ প্ৰাপ্য তাৰ স্বীকৃতি তেওঁ মানে অধিকাৰ তেওঁলোকৰ হাতত দিব লাগে আজি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই যিটো কৈছে যে ডিবিটি আমি দিব নালাগে ডিবিটিটোৰ উদ্দেশ্যটো কি মানুহগৰাকী মই 500 টকা দিছোঁ সেইটো দি পেলাই সেইটো অধিকাৰ মই তেওঁক ডাইৰেক্ট নিদি পেলাই মই কি কৰিম ব্লকৰ জুনিয়ৰ ইঞ্জিনিয়াৰটো বনোৱা ঘৰটো ইটা আকৌ ব্লকৰ জুনিয়ৰ ইঞ্জিনিয়াৰটো বনায় এটা সময়ত আছিল PM প্ৰধানমন্ত্ৰী আৱাস যোজনা ইন্দিৰা আৱাস যোজনা ঘৰ 25,000 টকা ইটা বালি চিমেণ্ট সব জুনিয়ৰ ইঞ্জিনিয়াৰ ব্লকে যোগান ধৰে বেচাৰা যিগৰাকী হিতাধিকাৰী গমেই নাপায় এই যে টকাৰ হৰণ ভগন হৈছিল উপাধ্যক্ষ মহোদয় সেইখিনি নাইকিয়া কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই কি কৰিলে ধনজন যোজনাৰ যি একাউণ্ট খুলিলে তাৰ জৰিয়তে ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে দৰিদ্ৰ লোকসকলৰ যি আত্মসন্মান তেওঁলোকৰ যি অৰ্থনৈতিক তেওঁলোকৰ মানে ফ্ৰীডম সেইখিনি তেওঁলোক পাবলৈ সক্ষম হ'ল আৰু সেইটোকে আমি ফ'ল' কৰিছোঁ আমি ষ্টেটো আমি ফ'ল' কৰিছোঁ যে আমি অৰুণোদয় আঁচনিৰ পইচাখিনি আমি দিছোঁ 1250 টকা আমি দিছোঁ এগৰাকী দৰিদ্ৰ মহিলা আমাৰ আমিলা ইছলাম ডাঙৰীয়া আছেনে মই নাজানো মই আগতেও তেখেতক এবাৰ কৈছিলোঁ আপুনি চাওক আমি নিজে বিধায়ক আমাৰ ওচৰলৈ কিমান দৰিদ্ৰ মানুহ আহে আইসকল আইতাসকল আহে তাৰ তেওঁলোকৰ মুখত কিন্তু আমাৰ নিজৰ বাই ভনীৰ বা আপোনালোকৰ পত্নীৰ চকু দেখিব লাগিব মুখখন দেখিব লাগিব তেতিয়া আপোনালোকে উপলব্ধি কৰিব এগৰাকী দৰিদ্ৰ আইতাৰ মনৰ বেদনা কি আমাৰ ওচৰলৈ কিমান আহে উপাধ্যক্ষ মহোদয় তেনেকুৱা আইতা মই নিজে এইখন আঁচনি যেতিয়া দিছোঁ মই তেতিয়া কৈছিলোঁ যে এইখন আঁচনি সৎভাৱে ৰূপায়ণ হ'ব লাগিব স্বচ্ছভাৱে ৰূপায়ণ হ'ব লাগিব ট্ৰান্সপাৰেণ্টলি হ'ব লাগিব সেইটো এটা আমাৰ উদ্দেশ্য আছিল এইটো ছ'চিয়েল ছেক্টৰত আমি পুঁজি দিছোঁ আৰু লগতে আৰু এটা উদ্দেশ্য যে মাইক্ৰ' ইকনমি আজি যে 4,000 কোটি টকা আমি দিছোঁ এই 4,000 পইচাটো ক'লে যাব আপোনালোকে ডাঙৰ ডাঙৰ অৰ্থনীতিবিদবিলাকৰ কথা কৈছে মই নাম নকওঁ এজন ডাঙৰ অৰ্থনীতিবিদে কি কৈছে অমৰ্ত্য সেনে কি কৈছে যে কোনটো ইকনমি বেটাৰ মাইক্ৰ' ইকনমিটো বেটাৰ হ'ব বুলি কৈছেনে নাই 4,000 কোটি টকা যেতিয়া আমি মাৰ্কেটত এৰি দিলোঁ তাৰ পৰা গোটেই ইকনমিটো ডাইনামিক হ'লনে নাই কিন্তু আগতে যে কণ্ট্ৰেক্টৰক যদি মই পে'মেণ্ট কৰি দিলোঁ 2জন মানুহ 3জন মানুহ 10জন মানুহ উপকৃত হ'ব ৱেৰ এজ দিছ 4,000 কোটি টকা ক'লে যাব তললৈ যাব মানি শুড পাৰ্কুলেট টু দ্য গ্ৰাউণ্ড সেইটোৱে আমাৰ উদ্দেশ্য আৰু লগতে আজি আত্মসহায়ক গোটৰ মহিলা উদ্যমিতা আঁচনি উপাধ্যক্ষ মহোদয় এইখন সদনত আমি যিখন পুৰণা বিধায়ক আছোঁ আমি বহুতো আমি অভিজ্ঞতা কিছু আমাৰ আছে আঁচনিসমূহৰ ওপৰত আজি উপাধ্যক্ষ মহোদয় আপোনালোকে লোনৰ কথা কৈছে কিন্তু আপোনালোকে নিজৰ সমষ্টিৰ মানুহবিলাক মহিলাবিলাকৰ আত্মসহায়ক গোটবিলাক কি কৰি আছে আপোনালোকে এদিনো সোধা নাই মই এইখিনি কথা বাজেটত ক'বলৈ লাগিব বুলি মই গোটেই ৰিপৰ্টবিলাক লৈ আহিছিলোঁ মোক কি ৰিপৰ্ট দিছে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টে মোক 3 বছৰৰ আত্মসহায়ক গোটৰ কাম কাজৰ এটা ৰিপৰ্ট দিছে সেই ৰিপৰ্টত কি লিখা আছে আমি তেওঁলোকক ছাবচিডি কিমান দিছোঁ 1,000 3টা বছৰত 1,000 কোটি ছাবচিডি দিছোঁ কিন্তু তেওঁলোকে বেংকৰ পৰা কিমান লোন নিজাববীয়াকৈ লৈছে জানেনে 8,000 crores 8,000 কোটি টকা আপোনালোকেতো কোনেও নাজানে আজি মই চৰ অঞ্চললৈ বহুত গৈছোঁ যেতিয়া মাইক্ৰ' ফাইনেন্সৰ লোন ঘূৰাই দিবলৈ সেই মাতৃসকলক দেখি মই আচৰিত খাইছিলোঁ উপাধ্যক্ষ মহোদয় অসমৰ 25 লাখ মহিলা উদ্যমী মহিলা আছে
তেওঁলোক উদ্যমী বুলি কৈছোঁ অধ্যক্ষ মহোদয় তেওঁলোকৰ অৰ্থনৈতিক তেওঁলোকৰ দুৰ্বলতাৰ কাৰণে ইয়াত সদন আমি হাঁহিব নালাগে অধ্যক্ষ মহোদয় আজি কোনো এগৰাকী মাতৃৰ অৰ্থনৈতিক অৱস্থাৰ কাৰণে হাঁহিব নালাগে ভগৱানে নকৰক কিবা কাৰণত পৰিয়ালৰ যদি দুৰ্দশা হয় মহিলাগৰাকীয়ে পকেটৰ পৰা কেইটামান টকা হ'লেও ওলায় তেওঁ স্বামীৰ কাৰণে সেইখিনি স্বামী নিদিলেও পইচা কেইটামান সন্তানৰ কাৰণে তেওঁ বাছি থৈ দিয়ে সেনেকুৱা মহিলাসকলৰ 25 লাখ আছে চহৰ অঞ্চলত মই দেখা পাইছোঁ বঙাইগাঁৱলৈ গ'লোঁ প্ৰত্যেকতে আমি সেই কথাবিলাক মই নিজে সুধিছোঁ হাতত ধৰি আপুনি কি কৰে কোনোবাই কৈছিলে মই মেচিন চলাওঁ কোনোবাই কৈছিলে মই বিভিন্ন ধৰণৰ সৰু সৰু হাঁহ কুকুৰা পুহোঁ এতিয়া মোৰ চকু পানী ওলাই গৈছিল উপাধ্যক্ষ মহোদয় যে অসম চৰকাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰকৃতাৰ্থত এজন সন্তান প্ৰকৃত সন্তানৰ কাম তেখেতে কৰিছে যে এই মাতৃসকলৰ ঋণটো ঘূৰাইছে উপাধ্যক্ষ মহোদয় যে আজি ঋণৰ সংজ্ঞা সলনি হৈছে ইয়াত মোৰ বহুত ডকুমেণ্ট আছে সেইখিনি মই ক'বলৈ নাযাওঁ আগতে লোন কিমান লৈছিলে যেতিয়া বাজেটখন কিমান চাইজ আছে 8,000 crore চলি মানে তেওঁলোকৰ টেক্সৰ মানে হেৰি আছিলে কিয় 8,000 কোটি দৰমহা দিব নাই তেতিয়া লোনৰ পইচা ক'ত খৰচ কৰে দৰমহাত খৰচ কৰে এইটো কেৰেক্টাৰ চেঞ্জ হৈছে নাই কওক আজি মোৰ বাজেটৰ কেৰেক্টাৰ এইটোৱে চেঞ্জ হৈছে যে আমি লোনৰ পইচা আমি দৰমহাত খৰচ কৰা নাই লোনৰ পইচা আমি ডেভেলপমেণ্টত খৰচ কৰিছোঁ দ্যাট ইজ চেঞ্জিং অফ দ্য কেৰেক্টাৰ মোৰ বাজেটখনত মই যিখিনি লোন লৈছোঁ অধ্যক্ষমতে মুকলিকৈ কৈছোঁ এইখিনি ধন আমি অসমৰ উন্নয়নৰ কাৰণে কাম কৰিছোঁ আজি যদি উপাধ্যক্ষ মহোদয় আমি ইনভেষ্ট কৰিছোঁ আজি ইনভেষ্ট কৰাৰ লগে লগে কি হ'ব আমাৰ জিডিপি গ্ৰথ হ'ব জিডিপি গ্ৰথ ইমান ৰেপিড কিয় হৈছে আমাৰ শইকীয়া ডাঙৰীয়াই কৈছে জিডিপি গ্ৰথ ৰেপিড হোৱাৰ মেইন কাৰণটো হৈছে আমাৰ ইনভেষ্টমেণ্ট আজি যে বাজেট চাইড বাঢ়িলে 1,26,000 কোটি টকা খৰচ কৰিলোঁ এইবাৰ মই 1.43 হৈছে যিখিনি মোৰ ইনভেষ্টমেণ্ট হৈছে ডেট উইল কণ্ট্ৰিবিউট টু দ্য জিডিপি সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমান সগৌৰৱে কৈছে যে আমি 27ত আমাৰ জিডিপি কিমান হ'ব 10 লাখ হ'ব যে আমি কেনেকৈ সাহসে ক'ব পাৰিছোঁ যে আমাৰ ফাউণ্ডেশ্যনটোৰ কাৰণে উই আৰ ইন দ্য ৰাইট ট্ৰেক উই আৰ ইন দ্য ৰাইট ডাইৰেকশ্যন উপাধ্যক্ষ মহোদয় এটা সঠিক গীতত আমি গতিত গৈছোঁ কাৰণে আমি লক্ষ্যটো আমি সুনিৰ্দিষ্ট যে 10 লাখ জিডিপি আমি পাম আৰু আমাৰ তাত ভাগিদাৰিত্ব কোনে ল'ব মহিলাসকলে ল'ব লাগিব মহিলাসকলে উপাধ্যক্ষ মহোদয় মই এখন কিতাপত পঢ়িছিলোঁ মহাত্মা গান্ধীয়ে তাত মহিলাসকলৰ কথা কৈছিল যে মহিলাসকল হৈছে মাতৃ শক্তি আৰু মহিলাসকলে ইচ্ছা কৰিলে সমাজৰ মূল খুঁটিটোকে সলনি কৰি দিব পাৰে আপোনাৰ কেৰেক্টাৰ অফ দ্য ওমেন চাওকচোন স্বামী যদি তেওঁৰ নাইকিয়া হয় স্বামীহীনা হয় তাৰপিছতো সন্তান দুটাৰ মহিলালৈ চাই মুখলৈ চাইতো মহিলাগৰাকী জীয়াই থাকে উপাধ্যক্ষ মহোদয় সেই শক্তিক আমি আচলতে কি ৰূপান্তৰ কৰিব খুজিছোঁ তেওঁলোকক আৰু আগলৈ অসমখনক আগুৱাই লৈ যোৱা সেইটো আমাৰ মুখ্য কাৰণ আপোনালোকে হিতাধিকাৰী বুলি পেলাই মহিলাসকলক নাহাঁহিব মহিলাসকল আমাৰ মাতৃয়ে আমাকতো জন্ম দিছে সেই মাতৃ ঋণ পিতৃ ঋণ মানে সোধাৰ আমাৰ দায়িত্ব নাইনে কিন্তু আগতে কি কৰিছিলোঁ 1,000 2,000 3,000 এতিয়া অসমৰ 39 লাখ মহিলাক একেলগে কৈছোঁ যে আমি তেওঁলোকক আগুৱাই লৈ যাম চেচুৰেশ্যন আগতে কেনেকৈ কোনে ক'ব পাৰিছিলে উপাধ্যক্ষ মহোদয় আমিওতো দেখিছোঁ আমাৰ আত্মসহায়ক গোটবিলাক সমষ্টিত যেতিয়া 100 মান আহে আমি ভাবোঁ বা বহুত পালোঁ এইবাৰতো চবেই পাব বুলি কৈছে অল এতিয়া কাজিয়াও নালাগে মূৰৰ চিলুক আৰু নিচিনাকৈ চবেই পাব আমি নিজেই দেখা কথা সূতা কম্বলৰ লাইবিলিটি আমাৰ চৰকাৰৰ মূৰত এতিয়াও আছে কিন্তু আমি বিচৰা নাই যে আমি এই সদনত থাকোঁতে আমাৰ মহিলাসকলক লাইবিলিটি নিদিওঁ আমি মহিলাসকলক আমি এম্পাৱাৰ কৰি যাম উপাধ্যক্ষ মহোদয় সেইটো আমাৰ লক্ষ্য দ্বিতীয়তে উপাধ্যক্ষ মহোদয় আমাৰ যুৱকসকল আজি যুৱকসকলৰ কাৰণে আমি সকলো চিন্তিত আজি আমাৰ যাৰ পুত্ৰ সন্তান আছে আৰু ছোৱালী আছে কন্যা পুত্ৰ আমি সন্তানসকলৰ মাতৃ পিতৃ হিচাপে আমি যথেষ্টখিনি চিন্তিত গতিকে আমি সঠিকভাৱে চিনাক্তকৰণ কৰিছোঁ যে আমাৰ প্ৰত্যাহ্বানবিলাক ক'ৰ পৰা আহিব পাৰে আজি চহৰ অঞ্চলত মই সদায় আগতো এই অংশীদাৰ থাকোঁতে মই তেতিয়াও কৈ গৈছিলোঁ যে শিশু কন্যা সন্তানৰ বাল্য বিবাহ কন্যা সন্তানৰ শিক্ষা আমাৰ কাৰণে গ্ৰেট চেলেঞ্জ আমাৰ বিধায়কসকলৰ কাৰণে চেলেঞ্জ গতিকে এই প্ৰত্যাহ্বান আমি সকলোৱে গ্ৰহণ কৰিব লাগিব উপাধ্যক্ষ মহোদয় এইখন বাজেট অকল শাসক দলৰ কাৰণে নহয় এইসকল বাজেট 126 জন আমাৰ বিধায়কৰ কাৰণে ইয়াত আমি নিযুত মইনা যিখন আঁচনি দিছোঁ এই আঁচনিৰ জৰিয়তে ছোৱালী কন্যাসকলক বিবাহ কেতিয়া কোন এজত হ'ব সেইটো আমি তেওঁলোকক শিকাব খুজিছোঁ যে 18 বছৰ আগত তোমালোকে বিবাহ নকৰিবা তেওঁলোকে সন্তান গৰ্ভস্থ সন্তানটো দুৰ্বল হ'ব অপুষ্টিকৰ শিশু হ'ব কেনেকুৱা ধৰণৰ আমি নিজে দেখা কথা এইবিলাক সেইটো যাতে নহয় লগতে গাৰ্ল চাইল্ড বা তাৰ আমাৰ এনৰলমেণ্ট যিটো আছে আপোনালোকে যিটো
এনৰলমেণ্টৰ কথা আপোনালোকে কৈছে সেই এনৰলমেণ্টটো বৃদ্ধি হ'ব সেইটোৱে উদ্দেশ্য কোনোবাই কৈ দিয়ে 10,000 দিছোঁ পাছত আপোনাৰ বস্তুটো বেলেগ ধৰণে নিব খোজে কনচেপ্টটো সেইটো নহয় আমাৰ উদ্দেশ্যটো কি উদ্দেশ্যটো হৈছে যে ছোৱালীসকলক এম্পাৱাৰ কৰা বাল্য বিবাহ ৰোধ কৰা আৰু শিক্ষাৰ হাৰটো আমাৰ বৃদ্ধি কৰা সেইটোৱে লক্ষ্য কিন্তু এনেকুৱা লক্ষ্য স্থাপন কৰি কেতিয়াবা কোনোবা বাজেটত এনেকুৱা পুঁজি ধাৰণ কৰা হৈছিল নেকি অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় যুৱকসকলৰ কথা কৈছোঁ যে যুৱকসকলক আমাৰো কিছু অভিজ্ঞতা হৈছে যে অসমৰ যুৱকসকলে উপাধ্যক্ষ মহোদয় মই নিজে ভাল লগা কথা যে মই এটা সমষ্টিত প্ৰতিনিধিত্ব কৰি আহিছোঁ যে এটা বুজি পাইছে উপলব্ধি কৰিছে যে আমাৰ ৰাজ্যখনত সকলো আছে আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হ'ম সকলো আছিল সকলো আছে নুগুণো নলগম আমি সেই কথাষাৰ যুৱ প্ৰজন্মক শিকাবলৈ চেষ্টা কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেই উদ্দেশ্য যে অসমীয়া যুৱকসকলে আমাৰ ৰাজ্যতে সকলো সম্পদ আছে সেই সম্পদক গ্ৰহণ কৰি আগুৱাই যাব লাগে আৰু সেইকাৰণে কি কৰিছোঁ বেংকৰ লোনটো দিবই লাগিব আপোনালোকে যদি CD ৰেচিঅ' চাই বেংকবিলাকত আপোনালোকে নিজেই পাব RBI ৰিপৰ্টত অসমৰ CD ৰেচিঅ' কম কিয় এই যে লোন ল'ব নালাগে ভয় খুৱাই থাকে আমাক যে এটা লোনৰ প্ৰতি ঋণাত্মক আজি যদি বিজনেছ কৰে উপাধ্যক্ষ মহোদয় লোন ল'ব লাগিব না নাই আমাৰ লোন ল'ব লাগিব লগতে লোন ঘূৰাব লাগিব নিজে সেই কথাখিনি শিকাব লাগিব এটা সময়ত কি হয় আমাৰ ভয় লাগে যে লোন দিয়া 5,000 টকা কল্পতৰু দিলোঁ দিয়াৰ লগে লগে ক'ৰ পইচা কোনে খালে কি গ'লে একো নাইকিয়া হ'ল কিন্তু এতিয়া আমি কৈছোঁ কি উঠে মানে পৰিকল্পিতভাৱে আমি কৰিছোঁ যে পৰ্টেলত তেওঁলোকে নিজৰ স্কিম দিব তেওঁলোকক ট্ৰেইনিং দিয়াৰ পিছত বেংকে লোন দিব ছাবচিডি দিলোঁ পিছৰ পিছত তেওঁলোকে ঘূৰাব এজন আত্মনিৰ্ভৰশীল অসমীয়া হ'বৰ কাৰণে যুৱক হ'বলৈ তেওঁলোকে চেষ্টা কৰিব গতিকে এটা নিৰ্দিষ্ট উদ্দেশ্য পইচাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে পইচাটো এনেই দলিয়াই দিম নেকি পইচাটো এভৰি মানি ইজ কাউণ্টেড এভৰি মানি হেজ গট ইটছ অ'ন ভেলু ইট শুড বি মাল্টিপ্লাই টু 5 times 6 times আজি ক'ব লগা আমি হৈছোঁ যে অসমৰ বিভিন্ন ধৰণৰ আমি লোক আছোঁ কিন্তু অসমৰ যুৱকসকলক এণ্টাৰপ্ৰিনৰশ্বিপ যিটো ব্যৱসায়িক মানসিকতা সেইটো শিকাবৰ কাৰণে আজি পৰিৱেশ হৈছে মই আপোনাক অলপ সময় পাৰিলে কৈছোঁ উপাধ্যক্ষ মহোদয় আজি বাণিজ্যৰ কথা কৈছে উদ্যোগৰ কথা কোৱা হৈছে আমাৰ আমিনুল ইছলাম ডাঙৰীয়া জুনিয়ৰ তেখেতে কৈছে যে আমি চব পাৱাৰ ছেক্টৰ এটা সময়ত এনেকুৱা হৈছে যে আমি স্বাৱলম্বী হ'ব পৰা নাই পাৱাৰ ছেক্টৰ কিন্তু আমি পৰিকল্পনা কৰিছোঁ যে বাহিৰৰ পৰা আমি ক'ত ইনভেষ্ট কৰি আমাৰ অসমৰো ষ্টেক থাকে নেকি যে পাৱাৰ আমি দিব পাৰোঁ এতিয়া এনেকুৱা পৰিৱেশ উপাধ্যক্ষ মহোদয় আমাৰ হৈছে যে পাৱাৰ বিক্ৰীও নকৰে বাকী ষ্টেটবিলাকে পিক আৱাৰ্ছত পাৱাৰ পাবলৈও টান গতিকে অসমে সেইটোলৈকে পৰিকল্পনা কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি আমি সাৰপ্লাছ পাৱাৰ আমি পাৱাৰ প্ৰজেক্ট কপিলি প্ৰজেক্ট গোটেইখিনি দেখিছে হাইড্ৰলিক পাৱাৰবিলাক মানে NC হিলছৰ পৰা চবেই আমি কৰি আছোঁ কিন্তু আমাৰ আৰু এটা চিন্তা আছে যে বেলেগৰ লগত আমি বাহিৰা কোনোবা প্ৰজেক্টত আমিও নিজে ষ্টেক হ'ব পাৰোঁ নেকি উদাহৰণস্বৰূপ চাওক নুমলীগড় ৰিফাইনাৰী আমি কিমান টকা ল'লোঁ অসমৰ সৰ্বশ্ৰেষ্ঠ বিনিয়োগ হৈছে প্ৰায় 2,000 কোটিৰো বেছি টকা নুমলীগড় ৰিফাইনাৰীত আমি নিজৰ শ্বেয়াৰ তেওঁলোকৰ অইলৰ পৰা কিনি লৈছোঁ যে এইখিনি কথা আমি গৌৰৱ কৰিব নালাগে নেকি প্ৰথমবাৰ পৰাই অসমৰ নিচিনা এখন ৰাজ্যই এটা সময়তো নুমলীগড় ৰিফাইনাৰীটো গ'ল বুলি পেলাই আমি কান্দি আছিলোঁ কান্দি থাকিলে হ'ব নেকি উপাধ্যক্ষ মহোদয় চকুপানী টুকুৰে কি হ'ব আমি নিজে লোকৰ পৰা সমবেদনা লৈ লাভ নাই উপাধ্যক্ষ মহোদয় এতিয়া যুঁজাৰ সময় প্ৰতিযোগিতাত নমাৰ সময় গতিকে সেইটোৱে আমি কৰিছোঁ উপাধ্যক্ষ মহোদয় যুঁজিছোঁ অধ্যক্ষ মহোদয় আৰু সেই যুঁজিছোঁ আমি অসমক শ্ৰেষ্ঠ ৰাজ্য হিচাপে মানে 5 চনৰ ভিতৰত নিজৰ স্থান লাভ কৰিবৰ কাৰণে আজি বাহিৰত দিল্লীলৈ গ'লে উপাধ্যক্ষ মহোদয় মনটো ভাল লাগে এটা সময়ত আমাৰ যেতিয়া মন্ত্ৰীবিলাকৰ যেতিয়া মানে ডিছকাশ্যনবিলাক হয় তেতিয়া মই নিজে গৈছিলোঁ যাওঁতে মই মহিলা আৰু শিশু কল্যাণ বিভাগৰ পাৱাৰ পইণ্ট দেখাইছিলোঁ যেতিয়া মই কৈছিলোঁ যে আছাম ইজ গোয়িং টু ইনভেষ্ট অলমষ্ট মানে 1500-1600 কোটি টকা আমি অংগনবাদী কেন্দ্ৰত আমি কনষ্ট্ৰাকশ্যন মডেল কৰিছোঁ চবে আমাক অসমক কৈছিল আছাম শুড টেক দ্য লিড যে নতুন ইন'ভেশ্যন আমি আনিব চেষ্টা কৰিছোঁ সদায় আমি খুজিয়ে থাকিম নেকি উপাধ্যক্ষ মহোদয় আজি ৰাজ্য প্ৰশাসনত নতুনত্ব আহিছে গতিকে মই সেইখিনি কথা আপোনালোকৰ প্ৰত্যেকটো কথাৰে মই আপোনালোকক মানে হয়তো উত্তৰটো দিব পৰা নাই বহুখিনি কথা আপোনালোকক কৈছে কিন্তু অসম সঠিক পথত গৈছে আজি আইকনিক প্ৰজেক্ট উপাধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি আমি দিল্লী চাবলৈ যাওঁ অখিল গগৈ ডাঙৰীয়া তেওঁলোকৰ পুত্ৰ কন্যাক লৈ পেলাই বাহিৰলৈ দিল্লী চাবলৈ যায় আজি অসম চাবলৈ বাহিৰৰ পৰা মানুহ আহিব আজি বটদ্ৰৱা প্ৰজেক্ট যেতিয়া আমি কমপ্লিট কৰিম বাহিৰৰ পৰা মানুহ অসম চাবলৈ আহিব আজি অযোধ্যা চাবলৈ নিছোঁ যে কি কাৰণে যে অযোধ্যাত তাত গৈ পেলাই যিটো ধৰ্মীয় পৰ্যটন অসমতো আমি কৰিবলৈ গৈ আছোঁ ৰংমহল কি বুলি কয় আমাৰ যিটো আমাৰ ৰংঘৰৰ যিটো আমি পৰ্যটন
যে আজি কামাখ্যা কৰিডৰ ভব্য কৰিডৰ এটা সময়ত সপোন দেখিছিল নেকি অধ্যক্ষ মহোদয় যে এনেকুৱা ধৰণৰ প্ৰজেক্টবিলাক অসমলৈ আহিব আইকনিক প্ৰজেক্ট আমি যাত ইনভেষ্ট কৰিব পাৰিম গতিকে নিগেটিভ এটা আচলতে মানে ইয়াৰ পৰা সদনক বাৰ্তা যাব নালাগে আমি চৰকাৰখনে সুনিৰ্দিষ্ট লক্ষ্যৰে আমি উপনীত হৈছোঁ আৰু মোৰ বাজেটখন হৈছে বাজেট অফ হোপ অধ্যক্ষ মহোদয় মই কৈছোঁৱে গভীৰ প্ৰত্যাশাৰে মই বাজেটখনত সোমাইছোঁ মোৰ অসমৰ প্ৰত্যেকজন যুৱকৰ ওপৰত বিশ্বাস আছে মহিলাসকলৰ ওপৰত বিশ্বাস আছে আমাৰ যিসকল আমি দৰিদ্ৰ বুলি কৈছোঁ দৰিদ্ৰ নাৰায়ণ বুলি কৈছোঁ তেখেতসকলৰ ওপৰত বিশ্বাস আছে আমাৰ কৃষকসকলৰ ওপৰত বিশ্বাস আছে অসমৰ মানুহে আমাৰ বাজেটখনক আদৰি ল'ব আৰু সেইখিনি মানে আশীৰ্বাদ আপোনালোকৰ পৰা বিচাৰিছোঁ আৰু মই বিত্তমন্ত্ৰী হিচাপে সদনৰ সকলোৰে পৰা বাজেটখন ইমপ্লিমেণ্টেশ্যন হোৱাৰ ক্ষেত্ৰত আপোনালোকৰ সদিচ্ছা বা আপোনালোকৰ মানে সক্ৰিয় সহযোগিতা বিচাৰিছোঁ আৰু পিছৰ কথা হ'ল আমাৰ যদিও মই বিত্তমন্ত্ৰী মই ধন দিওঁ বাকী মন্ত্ৰীসভাৰ সদস্যসকলে বিভাগৰ মানে বিভাগীয় মন্ত্ৰীসকলে তেওঁলোকে এইবিলাক ইমপ্লিমেণ্ট কৰে আৰু মই প্ৰত্যেকজন মোৰ সতীৰ্থ মন্ত্ৰীকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বিগত সময়ছোৱা সঠিকভাৱে তেওঁলোকৰ দিয়া পুঁজিবিলাক তেওঁলোকে ৰূপায়ণ কৰিছে আৰু এইবাৰো যিখন বাজেট ৰাখিছোঁ সেইখন বাজেটো এখন ৰিয়েলিষ্টিক বাজেট হিচাপে মই আগবঢ়াইছোঁ আৰু আশা কৰিছোঁ যে এইখন আশাৰ বাজেট প্ৰত্যাশাৰ বাজেট আৰু আত্মনিৰ্ভৰশীল অসমৰ বাজেট এইখিনি কথা কৈ মই বহুত ধন্যবাদ এতিয়া সদন 21 ফেব্ৰুৱাৰী 2024 চনৰ পুৱা 9:30 বজালৈ স্থগিত ৰখা
नोंजोंनो मोनजेनोमा अनज्लायनायाव आंगोआ नोंल'मोन जिरा मिजिङाव जुलिया नोंजोंनो मोनजेनोमा मोदलांबाय नों खाफालनि रेखाखौ मोदलांबाय नों खाफालनि रेखाखौ जिउनि लामाया हन्थासे गोरबोनि अनसुलि जानानै अनसुलि जानानै आंनि मेगननि मोदैया जिउआ जाथोंसै दैमा नोंनि हामायाव सोलेरा जाथोंसै दिङा नोंनि संसाराव जिउआ जाथोंसै दैमा नोंनि हामायाव सोलेरा जाथोंसै दिङा नोंनि संसाराव थेवबो अनसायगोन सैथोनि थानसालिया थेवबो अनसायगोन सैथोनि थानसालिया नोंखौनो अरायबो जिउनि मोदायजों अनसुला जानानै अनसुला जानानै आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना नोंनि गाथोना आंनि मेगननि मोदैया निजिरा जानानै बोहैलांथोंसै नोंनि गाथोना नोंनि गाथोना आंनि मेगननि मोदैया
गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आं गनायबाय आं फोथायबाय नोंल' गोजोनै था आं गनायबाय आं फोथायबाय नोंल' गोजोनै था गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव सिखाव नङा आङो गुन्दा नङा नोंखौ खावना लायनो मा पापनि साजा मोनखो आं थैनो बादि गोरबोजों आंनि मोजां मोननाया रोमै रोमै बिरलांबाय मिथिनो मोनस्लाबै बेसेबांबा गोजानाव दुखुनि मोदै गदो गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजानाव सानसेया मुगै सुगै मुगै जाबाय आंनि जिउ आरो जोनोमानो नोंनि सानसेया मुगै सुगै मुगै जाबाय मोजां मोननाय आरो गोसो होनायखौ आंनो रोंदोंबोला बावगारनायखौबो आंनो रोंनांसिगोन इनाय नागारि नोंसोर मा मिथिनो मोजां मोननायखौ बिखा गैया नोंसोरहा खामग्लिबाय दोहो दोहो रावबो दि गैला
गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आंहा आं गनायबाय आं फोथायबाय नोंल' गोजोनै था आं गनायबाय आं फोथायबाय नोंल' गोजोनै था गोसोखौ हमथा हमथा थागोन नोंनिफ्राय आन्दो गोजाना गोसोखौ बुरखाय बुरखाय दोनगोन जेबो दि गैया आंहा गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो जेरावखि थाया नोंनि महराल' गोसो मेगनाव बेरखांफैयो गोसोखाङो आं नोंखौनो
गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो गोसोखाङो आं नोंखौनो जेरावखि थाया नोंनि महराल' गोसो मेगनाव बेरखांफैयो आंबो बावा नोंखौ सानैजों गोसोखांलाय गोसोनि लुबैनाय बुंथ्र' हाया बिखाया गावो सोदोब गैया सान फाथोलो जिंगा सिहाबो हर फाथोलो गोसोखांहाबो जेसेबां गोसोखाङो मिलौवो जेसेबां सानहाबो मोनदाङो दिनै आंहा नोंनि आन्दोआ दिनै आंहा नोंखौ मिजिङा आंबो बावा नोंखौ सानैजों गोसोखांलाय
हानाय नङा नों गैयाब्ला गोसो मानो नों मिथिया गोसो मानो नों बुजिया आंनि गोसोआ आंनि जिउआ दाबायदियाव नोंखौ मोनाब्ला थैनायनि बिसखौनो लोंथारगोन आं थाम्फै मुलिखौनो लोंथारगोन आं मिनि खुसियैनो आलो गोजोनैनो सहायगोन आं सहायगोन आं हो गोसोआ सुखुआ सुखुनाय नङा नों नङाब्ला गोसोआ गोजोना गोजोननाय नङा नों गैयाब्ला नों मानो मिथिया नों मानो बुजिया आंनि गोसोआ आंनि जिउआ आंनि साननाया नोंखौल' नांगौ नोंखौल' नांगौ हानाय नङा रावखौबो नोंखौ नङाब्ला नोंखौ नङाब्ला आंनि गोसोआ आंनि जिउआ आंनि साननाया नोंखौल' नांगौ नोंखौल' नांगौ हानाय नङा रावखौबो नोंखौ नङाब्ला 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 नोंखौ नङाब्ला नोंखौ नङाब्ला बागुरुम बागुरुम मोसाहां मोसाहां रुमबां खानाय लानानै आंनि गोसोखौ खावना लांबाय नों आंनि गोसोखौ बोना लांबाय नों असना नोंनि थिखा असना नों खिन्थाखा बागुरुम बागुरुम मोसाहां मोसाहां रुमबां खानाय लानानै
होयो जेब्लाबो जावलिया खालामो जेब्लाबो सोमोनांहोयो नोंनि महर मुसिया नोंनि राव फाव सना नोंनि महर मुसिया नोंनि राव फाव सना बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै फाग्ला बायदि आं जाबाय नोंनि थाखाय ओ सना फाग्ला बायदि आं जाबाय बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै आंनि गोसोखौ खावना लांबाय नों आंनि गोसोखौ बोना लांबाय नों ओ सना नोंनि थिखा सना नों खिन्थाखा बागुरुम बागुरुम मोसाहां मोसाहां रुमबां रुमबां खानाय लानानै बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरां फिरि फिरि बार बारनाय गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमग्लाय सिदेमग्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना दे रे आदोर मालि सना दे रे आदोर मालि लाजिस्लु मिनिस्लु जारो खावलायखौ दबा बिलाइजों हुब्लिरै हुब्लिरै लाजिस्लु मिनिस्लु जारो खावलायखौ दबा बिलाइजों हुब्लिरै हुब्लिरै माबा बाथ्रा बुंहां बुंहां मेगनजों माबा फोरमायहां माबा बाथ्रा बुंहां बुंहां मेगनजों माबा फोरमायहां आंलाय मिथि
सोना दो दे रे आदर माली सोना दो दे रे आदर माली बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरां फिरि फिरि बार बारनाय गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमब्लाय सिदेमब्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना दो दे रे आदर माली सना दो दे रे आदर माली आंनि मिजिं पुरिनि फांसाया गेंबाय नोंनि थाखाय आंनि मिजिं पुरिनि फांसाया गेंबाय नोंनि थाखाय हागोन नों अनजालिया हाफैहागोन गोरबो बिखायाव सना दो दे रे आदर माली सना दो दे रे आदर माली बालें बालें गुफुर गावदां महर मोखां नोंनि अखाफोर दानसोरां फिरि फिरि बार बारनाय गोजोन सुदेम समाव मिनिखैरे मोखांजों बायदेमग्लाय सिदेमग्लाय आंनि बिबार बारियाव जेब्लाबो गेलेफैयो सना दो दे रे आदर माली सना दो दे रे आदर माली सना दो दे रे आदर माली सोना दो दे रे आदर माली सोना दो दे रे आदर माली सोना दो दे रे आदर माली नों फैसै फैसै नों फैसै फैसै बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं बे नोंनि जादु नामा बे नोंनि गेलेनाय नामा बे नोंनि जादु नामा बे नोंनि गेलेनाय नामा बावनो बावनो सानब्लाबो मानो हाया बावनो आं नाया नाया नंब्लाबो मानो हाया थानो आं
गोसोनि मिजिङा बायफ्लेलांबाय नोंनि गोरबोनि अननाय मोनैया आंनि बे जिउआ गोजावलांबाय नुस'मोनै लैथो बिखाया सहायनो हालिया आंनि बे जिउआ नों आंजों गैयाब्ला आं नोंखौ नङाब्ला बावनो सानब्लाबो मानो हाया बावनो नाया नंब्लाबो मानो हाया थानो गोसो खाङै खाङै नोंनिनो खोथा सानै सानै नोंखौनो गोसो खाङै खाङै नोंनिनो खोथा सानै सानै मानो नोङो सना मा बुंनो आंनि सिगाङाव सोङा मानो नोङो सना मा सोंनो आंनि सिगाङाव सिरि सिरि मानो गंस्रि फिनखो मोथो मोथो मानो थाफिनखो गोसोनि साननायखौ
मानो नोङो सना मा बुंनो आंनि सिगाङाव जोंहा मानो नोङो सना मा सोंनो आंनि सिगाङाव सिमांना मोगथां जाखो नोंजों गेलेनाय बै समा सिमांना मोगथां जाखो नोंखौ लोगो मोननाय समा सिमांना मोगथां जाखो नोंजों गेलेनाय बै समा सिमांना मोगथां जाखो नोंखौ लोगो मोननाय समा जिउनि आंगो सानबा नोंखौ जोनोमाव बुङा मानो नोङो सना मा बुंनो आंनि सिगाङाव जोंहा मानो नोङो सना मा सोंनो आंनि सिगाङाव बुङा मानो नोङो सना मा बुंनो आंनि सिगाङाव जोंहा मानो नोङो सना मा सोंनो आंनि सिगाङाव बोहैजेनबाय आंनि मेगननि मोदै खामग्लिहांबाय आंनि बिखानि नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै अनजालि नों आंनि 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 बोहैजेनबाय आंनि मेगननि मोदै खामग्लिहांबाय आंनि बिखानि
मा नोंनि दावदा लानानै हांमा सुहाबै सुहाबै अनजालि नों आंनि बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि खावसे देरायाव नोंखौ आं नेबाय थानोसै गोथै सालियाव हारसिङै रायजो जाहैसै गोजोनै मुथाम खावसे देरायाव नोंखौ आं नेबाय थानोसै गोथै सालियाव हारसिङै रायजो जाहैसै गोजोनै अनजालि बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै नोंखौ गोसोखाङै खाङै नोंखौनो हास्थायै हास्थायै अनजालि नों आंनि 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 बोहैजेनबा आंनि मेगननि मोदै खामग्लिहांबा आंनि बिखानि बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गां जानानै जोंखौबो लांफै बै सोमखोर हाजोआव अख्राङाव बिरै बिरै अनजालिखौ लानानै गंगार हाजोआव बाग्लायहैनो अख्राङाव बिरै बिरै अनजालिखौ लानानै
खिनियाव देरा लुहैनो जोमै फै जोंनि गांजानानै जोंखौबो लांफै बै सोमखोर हाजोआव उदां गोसो थोनायनि अखोरां उदां फरायबोनो आरो आं उदां गोसो थोनायनि अखोरां उदां फरायबोनो आरो आं हाजो खर'आव देरा लुना सानैजों रायजो जागोन मिथिंगा गेजेराव सानैजोंल' बेसे गोजोन बै सोमखोर हाजोआव बै हाजोआव जोहोलाव जालिया बेहायनो जोहोलाव सिखोनाव बै हाजोआव जोहोलाव जालिया बेहायनो जोहोलाव सिखोनाव हाजो हायेन बेंनानै रायजो खुंबोदोंनो मिथिंगानि खबामखा सिफुंजोंनो बेसे गोजोन मोनो बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गांजानानै जोंखौबो लांफै बै सोमखोर हाजोआव जोमैया बिरलाङो आंबो बिरलांगौ नै जोमै फै जोंनि गांजानानै जोंखौबो लांफै बै सोमखोर हाजोआव बै सोमखोर हाजोआव बै सोमखोर हाजोआव बै सोमखोर हाजोआव बैसागुआ सफैलायबाय खौदावा गाबफैलायबाय सोरजों थागोन सोरखौ लागोन हाय हाय गोसोआ आंनि फागिलि जाबाय हाय हाय गोसोआ आंनि फागिलि जाबाय बैसागुआ सफैलायबाय खौदावा गाबफैलायबाय सोरजों थागोन सोरखौ लागोन हाय हाय गोसोआ आंनि फागिलि जाबाय हाय हाय गोसोआ आंनि फागिलि जाबाय अननायखौ होगोन सोरनो आं गोरबोखौ बावगोन सोरनो अननायखौ होगोन सोरनो आं गोरबोखौ बावगोन सोरनो सिखोला बैसोआ आंनि मानोबा सुखुआ सुखुआ मोनलायलांथारबाय हाय हाय गोसोआ आंनि फागिलि जाबाय हाय हाय गोसोआ आंनि फागिलि जाबाय बैसागुआ सफैलायबाय खौदावा गाबफैलायबाय सोरजों थांगोन
सिमांना मोगथांसो आयौ आंनि साननाया जागोन ना जाफुङा आयौ आंनि हास्थायनाया सिखोला बैसो आंनि मानोबा सुखुआ सुखुआ मोनलायलांथारबाय हाय हाय गोसो आंनि फागिलि जाबाय हाय हाय गोसो आंनि फागिलि जाबाय बैसागुआ सफैलायबाय खौदावा गाबफैलायबाय सोरजों थागोन सोरखौ लागोन हाय हाय गोसो आंनि फागिलि जाबाय हाय हाय गोसो आंनि फागिलि जाबाय हाय हाय गोसो आंनि फागिलि जाबाय दा बुरखाय नों आंखौ थोद गोसोयै नङाब्ला मोजां मोनलायनाया खेला नङा सना गोसो थोलायनाया सना खेला नङा बुरखायाखै आं नोंखौ हो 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 आजलि नों सिखोला नोजोरनि बानजों मैहुर जाहोनानै जोहोलाव नोंहा जोला अननायनि बानजों जिलिक गावनानै दा खालामनो आंखौ जाला दा बुरखाय नों आंखौ थोद गोसोयै नङाब्ला मोजां मोनलायनाया खेला नङा सना गोसो थोलायनाया सना खेला नङा बुरखायाखै आं नोंखौ गेले गेले गेलेनानै गोरबोखौ आवग्रिनानै हारसिं आंखौ गालांब्ला गेले गेले गलि होनानै गोसो गोरबोखौ जाब्रि होयोबोला जानांगोनसो आङो फागोला दा बुरखाय नों आंखौ थोद गोसोयै नङाब्ला मोजां मोनलायनाया खेला नङा सना गोसो थोलायनाया सना खेला नङा बुरखायाखै आं नोंखौ हे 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 हे
दाखा जोमैनि आन्दोआव नाथा नों बारजों बोबथिंजागोन मनसा गोसोनि समाजाव नाथा नों मेगननि नोजोर नांगोन दाखा जोमैनि आन्दोआव नाथा नों बारजों बोबथिंजागोन मनसा गोसोनि समाजाव नाथा नों मेगननि नोजोर नांगोन सुदेम बार बारनाय मोदोमफ्रु मोदोमनाय आंनि गोरबोआव थाफै रैखाथि गोनां देराया सुदेम बारबारनाय मोदोमफ्रु मोदोमनाय आंनि गोरबोआव थाफै रैखाथि गोनां देराया मोनथिया मानो थाय नोंखौ गोसोआ लुबैयो आंजों खालामनो अरायनि जिउनि लोगोरि मोनथिया मानो थाय नोंखौ गोसोआ लुबैयो आंजों खालामनो अरायनि जिउनि लोगोरि गोसो बिखा होनानै नाजावबाय नोंनि मिजिंनि रादाब आखाइजों आखाइ हमना थागोन गोसोजों गोसो होना थागोन आखाइजों आखाइ हमना थागोन गोसोजों गोसो होना थागोन जायखि गोहोआनो जाया मानो दाहाथों जोंखौ जानगार होनो जायखि गोहोआनो जाया मानो दाहाथों जोंखौ जानगार होनो जोंनि सानैजों गरसे फैसानि फारनै महर साननाया साननायै मिजिंआ मिजिङै हाथों नेरसोन जाना अननाय मुलुगनि जोंनि अनलायनाया जोरथों जुगामि हाथों नेरसोन जाना अननाय मुलुगनि जोंनि अनलायनाया जोरथों जुगामि समनि दुलिंखौ नेवसिनानै लामानि जिंसिखौ बोस्रांनानै बै मुहुरना
हरसेया निजोम दङ जेरै गसंनानै दाखा जोमैनि आन्दोआव नाथा नों बारजों गोबथिं जागोन मोनसा गोसोनि समाजाव नाथा नों मेगननि नोजोर नांगोन दाखा जोमैनि आन्दोआव नाथा नों बारजों गोबथिं जागोन रागा जोंबाय नङासै खाथियाव फैदोना गोसोनि खोथा बुंदोना आंखौ नों नेना गसंफैयो आंखौ नों लोगो हमनो सानो सायामाया सिमाङा गसंफैयो खाथियाव खोनाहां खोनाहां बायदि खोथा बुंसै नों गोरबोनि दरजा खेवना नों सिरि सिरि हाबफैयो गोरबोआव गोसोनि हास्थायनाय बारा जाबाय सना गोसोनि साननाय बारा जाबाय रजे गोसोनि हास्थायनाय बारा जाबाय सना गोसोनि साननाय बारा जाबाय रजे दिवाना आं जावलिया आं दिवाना आं पागला सानखि हर साननानै देहा सोलेर मेंग्लियो सानखि हर साननानै गोसो गोरबो मेंग्लियो
जानाय लोंनाय गोजोना गोजोना थाइनै मेगन उन्दुनाय गैया हाबसो हाबसो नायहरसै सिरि सिरि सानखोमासै फैगोन फैगोन साननानै गले गले नायहरो नों फैगोन लामाथिं नायहरना नोंनि महर गोरबोआव सानना गोसोनि हास्थायनाय बारा जाबाय सना गोसोनि साननाय बारा जाबाय सना दिवाना आं जावलिया आं दिवाना आं फागला आं दिवाना आं जावलिया आं दिवाना आं फागला आं थारै नोंनि दिवाना आं थारै नोंनि फागला समायना राजखुंगुर बयनिख्रुइबो साबसिन हामसिन नायबाय थाथावथाव हिर' नाम्बार वान नोंलाय आंनिखा समायना राजखुंगुर बयनिख्रुइबो महर गोसा सोमोनांथावथाव हिर' नाम्बार वान नोंलाय आंनिखा नङा आं हिर' नाम्बार वान आंलाय नोंनि जानो हाया आंहालाय गुबुन दंखायो नोंखौलाय आंनो नांखाया लासिं सिं नोंहा आन्दायबाय लासिं सिं नोंहा आन्दायबाय नों आंखौ मानो दुखु होयो थोद जाम्बि आं नोंखौ ओरैनोसो बुंनायानोलाय समायना राजखुंग्रि बयनिख्रुइबो साबसिन हामसिन अनबाय थाथावथाव हिर'इन नाम्बार वान नोंलाय आंनिखा समायना राजखुंगुर बयनिख्रुइबो साबसिन हामसिन नायबाय थाथावथाव हिर' नाम्बार वान नोंलाय आंनिखा हालिया हायादा गोसोखौ आं हमथाहालिया हालिया हायादा गोसोखौ आं हमथाहालिया नोंजों आंजों जुलि जानानै रें रें रायजो जानोसो गोसो जाथारबाय हालिया हायादा गोसोखौ आं सहाय हालिया रथ'लै सना गोसोखौ नों बोदोर दाखाला फैगोन बोथोरा सफैगोन जेबोला नोंजों आंजों जुलि जानानै ग्रें ग्रें रायजो जानोसै फैगोन बोथोरा सफैगोन जेबोला नोंजों आंजों जुलि जानानै ग्रें ग्रें रायजो जानोसै रथ'लै सना गोसोखौ नों लोरबां दाखाला
साननि जावलिया बाराबो बोखानो हालिया जोंनि अनज्लायनायखौ लैयायो नोंखौ आं बावनो हालिया बैथोंसै दैबाना जोंखौ होसोनानै बैथोंसै बारहुंखा सिमब्रे सिमब्रा ओ हो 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 लैयायो जोंदि गिनो रोंलिया I love you, oh Maria, maese sudin gazin, oh Maria, maese sid thazin, oh Maria, maese rozurumu nuni onnai nishaya. I love you, oh Maria, I love you. Maria सानसे थाङाब्लानो सानसे नुवाब्लानो दरसि दरसि गोसो आंनि सानसे सानाब्लानो सानसे बुङाब्लानो गिलिर गिलिर मोनो गोसो सोलेरखौ I love you heart and soul I can never forget you. I love you, oh Maria. Maese sudin gazin nuni onnai nishaya.
लोबांखौ बावगारनो हानो I love you oh Maria I can never forget you I love you oh Maria ma ese sudin gazin oh Maria ma ese sid thajin oh Maria ma ese ruzurumu nangni onnai ni saya I love you oh Maria I love you oh Maria जारो फै दसे रायलायनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि जारो फै दसे रायलायनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि देरबोबाय लावबोबाय सिख्ला जाबाय आंखौ बरायनाय फावखौ नोंबो रोंबाय देरबोबाय लावबोबाय जोहोलाव जाबाय आंखौ लांनाय गोहोआ नोंहा जाबाय देरबोबाय लावबोबाय सिख्ला जाबाय आंखौ बरायनाय फावखौ नोंबो रोंबाय देरबोबाय लावबोबाय जोहोलाव जाबाय आंखौ लांनाय गोहोआ नोंहा जाबाय जारो फै दसे रायलायनि गोसो थोनायनि बाथ्रा इयुन संसारनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि
दैमायावनो आंनि गाथोनावनो दैखाव दैमायावनो आंनि गाथोनावनो लामाखौ आन्दायना फैनो रायलायनो दान्दिसे बाथ्रा लामाखौ आन्दायना फैनो रायलायनो दान्दिसे बाथ्रा गोसोखौ खोन्थाथ'नो दा खालाम दावरा गोसोखौ खोन्थाथ'नो दा खालाम दावरा बरादाव थाबोला जागोन सानसे सानैजों हाबा बरादाव थाबोला जागोन सानसे सानैजों हाबा जारो फै दसे रायलायनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि समायखिरा लाखानो आंखौ लागोन होननानै समायखिरा लाखानो आंखौ लागोन होननानै सान अखाफोरखौ नों साखि दोननानै सान अखाफोरखौ नों साखि दोननानै जारो फै दसे रायलायनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि गोसो थोनायनि बाथ्रा जोंनि इयुन संसारनि गोसो थोनायनि बाथ्रा जेसेबां नोंखौ नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया हाय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर जेसेबां गोसो खाङो एसेबां मोजां मोनो गोरबोआ दोहो दोहो सोले
नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया हाय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर मोखां मुलुगा खम खाया अख्रांनि नों अखाफोरखा अख्राङावनो थाबाय था मुलुगा खम खाया अख्रांनि नों अखाफोरखा अख्राङावनो थाबाय था जेसेबां नोंखौ नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया आय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर मोखां जेसेबां गोसोखाङो एसेबां मोजां मोनो गोरबोआ दोहो दोहो सोलेरा रोहो रोहो हाय मा जादु नोंनि मोजां मोननाय सना मा जादु नोंनि मोजां मोननाय माब्लानिफ्राय बेखेवजेना खिरखि गोसोनि गेलेफैखो आंजोंनो सिरि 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 माब्लानिफ्राय लुफावजेनना फिथिखा अननायनि गेलेफैखो सिखिरिनो गुलि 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 मेगनजोंल' गेलेनानै बिखाखौ दोनखोमानानै दा सानो खेंफोरनो अननायनि दौले
बेखेवजेना खिरखि गोसोनि गेलेफैखो आंजों नों सिरि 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 माब्लानिफ्राय नुफावजेना फिथिखा अननायनि गेलेफैखो सिखिरि नों गुलि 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 नोंखौ लामा नायनानैनो गोरबोखौ खामग्लिहोनानै माबोरै थगायबावनो आब्रा सोलेरखौ लांगोनायाव नेयै नेयै गोसोखौ दुफायहोनानै माबोरै बुरखायबावनो आं अख्रा गोसोखौ माब्लानिफ्राय बेखेवजेना खिरखि गोसोनि गेलेफैखो आंजों नों सिरि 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 माब्लानिफ्राय नुफावजेना फिथिखा अननायनि गेलेफैखो सिखिरि नों गुलि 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 सिरि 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 गुलि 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 आंनि नोंखौ गोथार अननायाव मानि गोरोन्थि जाबोखो नोंनि आंनि अननाय रादायाव मानि बेरेखा सोमजिखो जायनि थाखाय नों आनज्रायबाय गोजानाव गोजोन हैबाय नों सोरनिबा बिखायाव broken my heart oh Anjana I'll never forget you oh Anjana खोथा होलांनाय नोंनि आं बावाखै सना आंनि बिखायाव नोङो उफेले उफेले गोसोखाङो आं दिनैबो बोहैयो मोदै मेगन थाइनैजों खोथा होलांनाय नोंनि आं बावाखै सना आंनि बिखायाव नोङो उफेरे उफेरे गोसोखाङो आं दिनैबो बोहैयो मोदै मेगन थाइनैजों गोसोखाङो आं दिनैबो बोहैयो मोदै मेगन
Anjan, broken my heart, oh Anjana. I'll never forget you, oh Anjana. गोरबोनि अननाया नोंनिल' थाखायमोन जिउनि मिजिंगा नोंखौल' लानानैमोन बुजियासै नोङो दिनै फोथायासै आंखौ गोरबोनि अननाया नोंनिल' थाखायमोन जिउनि मिजिंगा नोंखौल' लानायमोन बुजियासै नोङो दिनै फोथायासै आंखौ बुजियासै नोङो दिनै फोथायासै आंखौ Broken my heart, oh Anjana. I'll never forget you, oh Anjana. Angni nengkau getaronayaw mani goronti jabakhe nोंनि आंनि अननाय रादायाव मानि बेरेखा सोमजिखो जायनि थाखाय नों आनज्रायबाय गोजानाव गोजोन होबाय नों सोरनिबा बिखायाव Broken my heart, oh Anjana. I'll never forget you, oh Anjana. Remix. Ladies and gentlemen. नोंनि बेलाय मोनलाय मोनदे हाया नोंनि बे ददेरे मरा नोंनि बेलाय मोनलाय मोनदे हाया नोंनि बे ददेरे मरा गेलेबाय गुलि आंनि बे गोसो सिङाव मोनहोबाय दोरफो आंनि बे गोरबो सिङाव नोंनि बेलाय मोनलाय मोनदे हाया नोंनि बे ददेरे मरा नोंनि बेलाय मोनलाय मोनदे हाया नोंनि बे ददेरे मरा गेलेबाय गुलि आंनि बे गोसो सिङाव मोनहोबाय दोरफो आंनि बे गोरबो
दरे महरा नोंनि बे लाइमोन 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 देहाया नोंनि बे ददेरे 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 महरा नोजोरावसो दोनगोन ना गोरबोआवसो लागोन जाबाय आं नोंखौ सना आंनि बे आजोला आजोला फागोला फागोलायाव थुनाय बैसोआ नोजोरावसो दोनगोन ना गोरबोआवसो लागोन जाबाय आं नोंखौ सना आंनि बे आजोला आजोला फागोला फागोलायाव थुनाय बैसोआ नोंनि बे लाइमोन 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 देहाया नोंनि बे ददेरे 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 महरा नोंनि बे लाइमोन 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 देहाया नोंनि बे ददेरे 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 महरा गेलेबाय गुलि गुलि आंनि बे गोसो सिङाव मोनहोबाय दोरफो दोरफो आंनि बे गोरबो सिङाव गोसोखौ हमथानो हाला नोंनि अनगा बे जोनोमाव गोसोखौ बुरखायनो हाला नोंखौ दसे नुवाबोला मुलुगखौनो खोमसि दरसि नुयो आं नोंखौ गोसोखाङाब्ला नोंखौ दसे नुवाब्ला नोंखौ गोसोखाङाब्ला गोसोखौ हमथानो हाला नोंनि अनगा बे जोनोमाव गोसोखौ बुरखायनो हाला नोंखौ दसे नुवाबोला मुलुगखौनो खोमसि दरसि नुयो आं नोंखौ गोसोखाङाब्ला नोंखौ दसे नुवाब्ला थांसो अराय जिउनि लोगोरि आंगोनि आंगो नोंखौ सानबाय जिउनि थैसो थांसो अराय जिउनि लोगोरि सिमां सोना मोगथांसो बुजि सहालायला
नंगौ सोना नंखायसो हमदां हालायला सिमां सोना मोगथांसो बुजि सहालायला नंगौ सोना नंखायसो हमदां हालायला मादि मैया बे मोजां मोनलायनाय मादि मैया मैया गोसो थोलायनाय सासेया गुबुन सासेजों गोसो गोरोबलायनाय सासेया गुबुन सासेजों गोसो गोरोबलायनाय गोसोखौ हमथानो हाला नोंनि अनगा जोनोमा गोसोखौ बुरखायनो हाला नोंखौ दसे नुवाबोला दाउसिन दाउला हनै बिरलांजोब्बाय समनि फाखनजों बिसोर गोरोबलांबाय दाउसिन दाउला हनै बिरलांजोब्बाय समनि फाखनजों बिसोर गोरोबलांबाय फैदो फैदो सना आंनि बिखायाव गोरबोनि अननायखौ लुफावदो रजे फैदो फैदो सना आंनि बिखायाव गोरबोनि अननायखौ लुफावदो रजे जोनोम जोनोमजों थैस' थांस'जों जुगे जुगे जों जुलि जाथारगोन बे उजिगासेयाव बे मुलुग संसाराव बे उजिगासेयाव बे मुलुग संसाराव बे उजिगासेयाव बे मुलुग संसाराव बे उजिगासेयाव बे मुलुग खाफाला गैया गैया
Lama sama nengku nubla Gerbe kamsei Angni Mede gosei Siri-siri Nengku sana Angni Seya-seya Naikling-naikling Angku nubla neng Gezan-gezan Naikling-naikling Angku nubla neng Mau kemana Mau kemana bereka Mau kemana geranci Mau kemana bereka Lama sama Nengku nubla Gerbe kamsei Angni गुबुननि खोथाखौ सैथो सानबाय नों आंनि खोथाखौसो नंखाय सानबाय नों सुथुरखौसो नों आंगो सानबाय नों असेखौसो नों सुथुर सानबाय नों गोरबोखौ नों खामग्लि सोलेरखौ नों बायग्लि होबा लामा सामा नोंखौ नुब्ला गोरबो खामसै आंनि मोदै गसै सिरि-सिरि नोंखौ सानना आंनि बालाहामा बायदि खालामबाय गोरबो दैबाना बादि बोहैहोबाय मोदै अननायनि दौले बसबाय हरखाब सहायनांबाय दुखु सानखि हर सानना लामा सामा नोंखौ नुब्ला गोरबो खामसै आंनि मोदै गसै सिरि-सिरि नोंखौ सानना आंनि मेगन बेसां-सां खानाय रुंबां-बां जानजि बालें-लें बिखा फांदां-दां समायना रमायना नों आंनि अनजालि सायख'बाय नोंखौनो आं जिउनि लोगोरि आदै मदद बिखा फांदां-दां मदद जानगिला जौस्रां देरस्रां-स्रां समायना रमायना
besan sang Kanai rumbang bang Ade mododo dangdang Romaina romaina neng ang nion jali Tay ko wai nang ko na ang jiu ni lagari Ade mododo dikha pangdang da modo jangila tu sang de sang sang somaina romaina nang nion jalu sai ko wai nang ko na jiu ni lagari Megon besan sang Kanai rumbang bang Janji baleng leng Bikha pangdang dang Romaina romaina neng ang nion jali Sai ko bai neng ko na ang jiu ni lagari la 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 Anjali Tena Tengsi metai rejap nang damgre nangni mohorane angni haina muli Hey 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 nangni mohorane angni haina muli Neng nirawane angni bere medei jese bangki nuplea Jesi bangki raizlaya jese bangki nuplea Jesi bangki raizlaya megona Gesea Oh haya Oh haya nangni mohorane angni haina muli Neng nirawane angni bere medei
थारगोन दङ जोंजों लोगोसे सोरजिगिरियानो दङ जोंजों लोगोसे सोरजिगिरियानो सानैजों जुगामि रायजो जालांगोन सानैजों जुगामि रायजो जालांगोन नोंनि महरानो आंनि हायना मुलि नोंनि रावानो आंनि बेरे मोदै जेसेबांखि नुफ्लेया जेसेबांखि रायज्लाया नोंनि महराव मोहिनी नांनानै दुफावना होबाय नोंनो आंनि अननायखौ आंनि अननायखौ बावनोबो हालिया गारनोबो हालिया बजबना लाबाय आंबो नोंनि अननायखौ नोंनि अननायखौ हान्थिनाय लामायाव हेंथा हेंसि फैयोबोला बोरैथो बारलाङो जों रजे मोजां मोननायाव खैफोद आफोद फैयोबोला बोरैथो सहायनो जों रजे अखा खोरोमनायखौ सोरथो हमथानो जोमै मोफ्लामनायखौ सोरथो हमथानो जोंनि मोजां मोननायखौ सोरथो सिफायनो नोंनि महराव मोहिनी नांनानै दुफावना होबाय नोंनो आंनि अननायखौ आंनि अननायखौ बावनोबो हालिया गारनोबो हालिया बजबना लाबाय आंबो नोंनि अननायखौ नोंनि अननायखौ
अननायखौ बावनोबो हालिया गारनोबो हालिया बोजबना लाबाय आंबो नोंनि अननायखौ आंनि अननायखौ नोंनि अननायखौ नोंखौ गोसोखांना नोंनि मुंखौ लिरना नोंनि सावगारिखौ बिखायाव बोजबना जायो आं हारसिं हारसिं मानोबा खुसि खुसि जायो आं हारसिं हारसिं मानोबा खुसि खुसि नोंखौ सिमां नुना नोंनि खोथा सानना नोंनि अननायखौ आं सना गोसोखांना जायो आंबो देवानि सना आंबो फागिलि जायो आंबो देवानि सना आंबो फागिलि जौमोन बैसोआनो बिनि जाहोन खोमा खुरिया गोरबोआनो हास्थायबायल' थायो फागुन बोथोरानो बिनि दाहाय खोमा जुलिनि देंखोआनो बिनि जागोन खोमा फाग्ला बादि उसाव बादाव हास्थायबायो मोननो सेराव फाग्लि बादि गोदाव सोराव नागिरबायो अराय खाथियाव नोंखौ गोसोखांना नोंनि मुंखौ लिरना नोंनि सावगारिखौ बिखायाव बोजबना जायो आं हारसिं हारसिं मानोबा खुसि खुसि जायो आं हारसिं हारसिं मानोबा खुसि खुसि फागला गोसोआनो गोसोखांबायल' थायो खुरिया गोरबोआनो हास्थायबायल' थायो थायनाय मेगनानो नागिरबायल' थायो आजोलि बिखायानो सुखुआ गोजोनथारा मादि जाखो बे गोसोआ खावजाबायसो नामा नोंजों
बिखायावबो जोबना जायो आं हारसिं हारसिं मानोबा खुसि खुसि जायो आं हारसिं हारसिं मानोबा खुसि खुसि नोंखौ सिमां नुना नोंनि खोथा सानना नोंनि अननायखौ आं सना गोसोखांना जायो आंबो दिवानि सना आंबो फागिलि जायो आं हारसिं हारसिं मानोबा खुसि खुसि जायो आंबो दिवानि सना आंबो फागिलि जायो आं हारसिं हारसिं मानोबा
हे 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 La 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 la. आ हा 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 La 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 la. नोंनि सावगारि La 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 la. नायै नायैनो आं दिवाना जाबाय पागला जाबाय नोंनिनो अननाय मोजां मोनैया नोंनि महर मोखां हे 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 सानै सानैनो आं दिवानि जाबाय फागिलि जाबाय नोंनिनो अननाय मोजां मोनैया नोंनि सावगारि नायै नायैनो आं आंनि थाइनै मेगनाव नों मानो जाखांफैयो सना आंनि गोसो गोरबो सिङाव मानो गेलेफैयो सना नोंनि अननाय लुबैनानै गोसो बोदोर जायो रजे नोंखौ सेराव मोननो अराय आंबो हास्थायो रजे गोसोखौ उसाव बादाव गोरबोखौ गावनाय बादि मानो मोनो सना नोंनि सावगारि नायै नायैनो नोंनि मुंखौ लायै लायै गावखौनो बावगोमालांबाय रजे जिउआव अराय नोंखौ मोननो आरज गाबबाय गसाइनाव जेरै नायो एरैनो आं खालि नोंखौसो नुयो सना जायखि जेखि साना मानो नोंनि महराल' गोसोआ गोसोखौ उसाव बादाव गोरबोखौ गावनाय बादि मानो मोनो सना नोंनि सावगारि ला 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 नायै नायैनो आं दिवाना जाबाय पागला जाबाय नोंनिनो अननाय मोजां मोनैया
सियां नोंनि लाइजामखौ नायै नायै सिरि सिरि गाबखोमासियां फोथाय खेबस'नो अनजालि अन्थाइ बिखानो अनजालि
सिमा आंनि थाखाय नों सिमा मोनहासयै मुलुगाव आं लोरबां बावनो हाया नोंखौ नेबाय थागोन आं नोंखौ फैलाव बुहुमावनो आंनिखा मेगन नांगा नांगा जोनोमा आंखाल जोबा जोबा जिउआव आरो नों आंनि सेराव सिदाव सिदाव जों थाङो आं हारसिङै खुद्रि खुद्रि बोराबो आं दा फैनो आंनि खाथियाव नोंनि थाखाय आं सिमा आंनि थाखाय नों सिमा मोनहासयै मुलुगाव आं लोरबां बावनो हाया नोंखौ नेबाय थागोन आं नोंखौ फैलाव बुहुमावनो आंनिखा गानफब जोमफब ओंखारनानै आइरिस कफि हमलायनानै देलाय देलाय थाबायनानै बबाव थांनो गोसोनि खोथाखौ सना फोरमायना लाखा सिखोला बैसोआ हले दान्दिसेल'खा बुंस'ना बुंस'ना बेस'ना बुं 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 बेस'ना बुंस'ना बुंस'ना बेस'ना बुं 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 बेस'ना लामाखौसो थाबायबाया मोजां मोनसे गानना गाला सेथिसे थाखा खालामनानै फैजावबायना लामाखौसो थाबायबाया मोजां मोनसे गानना गाला गाहाय गोजौ सिगां उनखौ नायगोमाबायनाय बुङा आं गाखैनो बुङा गोसो आंनि बोदोर जायो नोंनि मुंखौ खोनाब्लानो सुदे मोनो गोसो बायनामा नोंखौनो सना फोरमायगोना नोंबो सना गोसोनि खोथा बुंस'ना बुंस'ना बेस'ना बुं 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 बेस'ना बुंस'ना
सिख्लाफोरनि गोसो सिमथायग्रासोनो नंखाय खाला बाथ्रा बुंना बोराय जाना जानो गोबां सिख्लाफोरनि गोसो सिमथायग्रासोनो बुङा आं दाफैनो दाफैनो बुङा आं दाफैनो दाफैनो karena neng aku kesisiana Unu manda diriku bisa bersauna karena neng aku kesisiana Unu manda diriku bisa bersauna mata bermanfaat ayo angin sigana Behu khanani दैयाव बाजुमनो हायो सना नोंनि सिगाङाव lagi tarago सना सना बेसना बुं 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 बेसना सना सना बेसना बुं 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 बेसना गानफबजों फटल खानानै आइरिस कफि हमलायनानै देलाय थाबायनानै बबाव थांनो गोसोनि खोथाखौ सना फोरमायना लाखा सिखोला बैसोआ हले दान्दिसेल'खा बुंसना बेसना बुं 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 बेसना बुंसना बेसना बुं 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 बेसना Sama isi tabai daya moजां मोनसे गान्दा माखासे किसिथा खालामनानै फुजाव जानाय Sama isi tabai daya मोजां मोनसे गान्दा हायाव गाहाय गोजौ सिगां मोनफुसनाय गोमो गायनाय बुङा आं दाफैनो बुङा आं दाफैनो बुंसना बेसना बुं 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 बेसना बुंसना बेसना बुं बुं बुं
लामा सामायाव नोंखौ आं लोगो मोनबोला हां थोनो मोनो मानोबा जावलिया गोसो आंनि बोदोर जायो नोंनि फंसे गोदै रावाव टाउन सहराव नोंखौ आं नुयोबोला बिखा दुर्लुब मोनलायो मानोबा दंखांनाय गोरबोआ सुदेम जायो नोंनि थरथिंसे अननायावनो मावनाय दांनायाव फरायनाय लिरनायाव जानाय लोंनायाव बेरायनाय उन्दुनायाव जौमोन बैसो आंनि नोंखौनो गोसोखांसैया संनाय खावनायाव दानाय लुनायाव गायनाय फुनायाव लाइमोन बैसो आंनि उरां फारां मोनो नोंखौल' सानबाय थानानै लामा सामायाव नोंखौ आं लोगो मोनबोला हां थोनो मोनो मानोबा जावलिया गोसो आंनि बोदोर जायो नोंनि फंसे गोदै रावाव टाउन सहराव नोंखौ आं नुयोबोला बिखा दुर्लुब मोनलायो मानोबा दंखांनाय गोरबोआ सुदेम जायो नोंनि थरथिंसे अननायावनो
खोमसि सिमाङाव नों आंजों गेलेफैब्ला नोंनि फाव दुदुं खावलाय फारनैयाव बिलिर बिलिर आं खुदुमनो गोसो जायो आं खुदुमनो गोसो जायो आं हर गेजेरनि समाव बोरैबा आं सिरि मोनबोला गोसो जायो नोंनि गुवार बिखायाव उफ्लेलि उफ्लेनो उन्दुनो आं हास्थायो अराय उन्दुनो आं हास्थायो अराय लामा सामायाव नोंखौ आं लोगो मोनबोला हां थोनो थोनो मोनो मानोबा जावलिया गोसो आंनि बोदोर जायो नोंनि फंसे गोदै रावाव नोंनि फंसे गोदै रावाव टाउन सहराव नोंखौ आं नुयोबोला बिखा दुरलुब मोनलायो मानोबा दंखांनाय गोरबोआ सुदेम जायो नोंनि थरथिंसे अनायावनो नोंनि थरथिंसे अनायावनो सिरि सिरि गोसो होखुमानानै आन्दो आन्दो अननाय होखुमानानै बिखा गावो खुगा गेवेयाव आङो दिनै दुखु सहायनांबाय बिखा गावो खुगा गेवेयाव आङो दिनै दुखु सहायनांबाय रावजेहाबा अनगोन ना अनफिना रावजेहाबा गोसो होगोन ना होआ आंनि गावनै बिखानि गारायखौ बिलिरगोन ना बिलिरा आंनि गावनै बिखानि गारायखौ बिलिरगोन ना बिलिरा
माथो नोंखौ सोरबा जोहोलाव साख्रियावला नायनो फैदोंनो साख्रियावला नायनो फैदोंनो सोरबा जोहोलाव साख्रियावला नायनो फैदोंनो साख्रियावला नायनो फैदोंनो बावनानै थांगोन नामा नोंलाय आंखौ गारनानै थांगोन नामा नोंलाय आंखौ अनजालि अनजालि गोसोआ आंनि बागदाव खांदों गोसोआ आंनि खमफि खांदों गोसोआ आंनि बागदाव खांदों गोसोआ आंनि खमफि खांदों जानो लोंनो गोजोना जादों नोंखौ सोरबा जोहोलावा सेनानै लांसिगोन साननानै अनजालि अनजालि माथो नोंखौ सोरबा जोहोलाव साख्रियावला नायनो फैदोंनो साख्रियावला नायनो फैदोंनो अनजालि अनजालि जुलिनि रादाय होनो हागौ सहायनो हानाय नङा आङो जुलिनि रादाय होनो हागौ सहायनो हानाय नङा आङो थांना थानाय नङा आङो राजि जानो नाङा नोङो आंखौ नोङो नागारनानै अनजालि अनजालि माथो नोंखौ सोरबा जोहोलाव साख्रियावला नायनो फैदोंनो साख्रियावला नायनो फैदोंनो बावनानै थांगोन नामा नोंलाय आंखौ गारनानै थांगोन नामा नोंलाय आंखौ बावनानै थांगोन नामा नोंलाय आंखौ गारनानै थांगोन नामा नोंलाय आंखौ La
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ
सानफ्रायनो गोजोन फुरिखो आंनि हाबोबायनो बोहैखारलांबायनो आंनि मिजिंखौ गोजोन फुरियाव सोरां बिलाइया बे फुरिखायाव मिजिं दासामफ्रायनो गोजोन फुरिखो बबेनि सिख्ला जाखोनो रायजो गोदानाव देलाय मानाय बबेहाय थांनो ऐ सना महराव जेना ऐ सना आखलाव जेना फैसना रायजो गोदानाव फैसना आंनि खाथियाव बबेनि सिख्ला जाखोनो रायजो गोदानाव देलाय मानाय बबेहाय थांनो आंजों समायथारगोन बबेनि सेंग्रा जाखोनो रायजो गोदानाव सिथों सिथा खावब्ला सिब्ला आंखौ नोङो दा हास्थायखा बबेनि सिख्ला जाखोनो बबेनि सेंग्रा जाखोनो हाबाब माइनावा रायजो गोदाननि बिबार गावदां हाबाब सनाया रायजो गोदाननि दान सोरां हाबाब आंनि सुखु दुखुनि जिउनि सोरां नोंखौ आं मोजां मोनो नोंखौ आं मोजां मोनो आंखौ लांनानै जाहोनो हागोन नामा आंखौ लांनानै फैनो हागोन नामा रायजो गोदाननि सनाजों रायजो गोदाननि मथरजों आंखौ नोङो दै बायनांगोन आंखौ नोङो दै बायनांगोन बबेनि सिख्ला जाखोनो बबेनि सेंग्रा जाखोनो हाबाब सना नोंखौ मोनोबा थांखाबाय आं हाबाब थांदोंलै रायजो गोदाननि माला होगोन हाबाब नोंनो रायजो गोदाननि खेरा होगोन नोंखौ आं बावनो हाला नोंखौ आं बावनो हाला रायजो गोदानाव माबा साख्रि नागिर टाउन सहराव माबा न' बांनो दोहोन दौलता गैयाब्ला जुलिनि उनाव नुवादा आं हले गोगोमसो आं हले गोगोमसो बबेनि सिख्ला जाखोनो रायजो गोदानाव देलाय मालाय बबेहाय थांनो आंजों समायथारगोन बबेनि सेंग्रा जाखोनो रायजो गोदानाव सिथों सिथा खावब्ला सिब्ला आंखौ नोङो दा हास्थायखा बबेनि सिख्ला जाखोनो बबेनि सेंग्रा जाखोनो बबेनि सिख्ला जाखोनो
Pagla ang pagla nangkau nunanaiनो Pagli ang pagli nangkau nunanaiनो Pagla ang pagla nangkau nunanaiनो Pagli ang pagli nangkau nunanaiनो Grep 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 mosaफैयो नों आंनि सिगाङाव Grum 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 दामफैयो नों आंनि सिगाङाव Pagla ang pagla nangkau nunanaiनो Pagli ang pagli nangkau nunanaiनो Soर जाखो सिख्ला नों हायना गोनां Soर जाखो सेंग्रा नों महर गोनां He soर जाखो सिख्ला नों हायना गोनां Soor जाखो सेंग्रा नों महर गोनां फैना मोसानि सानैजों फैना रंजानि सानैजों हे फैना मोसानि सानैजों फैना रंजानि सानैजों सना गोनां माइनाव गोनां सनाथि नों रुपाथि हायना गोनां महर गोनां सिखोला आं फैसालि गोमोलाय गोथांलाय दखना गाननाय स्रायलाय स्रयलाय ओंखारलांनाय गोमोलाय गोथांलाय दखना गाननाय स्रायलाय स्रयलाय ओंखारलांनाय खामानि बारोंगौ खिरोङा फैना मोसानि सानैजों ओहो खामानि बारोंगौ खिरोङा फैना रंजानि सानैजों सेंग्रा आं नायनो मोजां हेन्डसाम गोजौ गेदेर सिखोला आं बैसो गोरलै मिसफालहां नुथावथाव पागला आं पागला नोंखौ नुनानैनो पागलि आं पागलि नोंखौ नुनानैनो ग्रोब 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 मोसाफैयो नों आंनि सिगाङाव ग्रोम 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 दामफैयो नों आंनि सिगाङाव पागला आं पागला नोंखौ नुनानैनो पागलि आं पागलि नोंखौ नुनानैनो
गुबुनजों दाजाथों आंनि मोजां मोननाया रावनोबो दाहरथों आंनि अनजालिखौ आं फागोला जागोन आं जावलिया बोरगोन गुबुनजों दाजाथों आंनि गोसो थोनाया रावखौबो दालाथों आंनि अनजालुआ आं फागिलि जागोन जावलिया बोरगोन गुबुनजों दाजाथों आंनि मोजां मोननाया रावखौबो दालाथों आंनि अनजालुआ दाबायदियाव आंखौ मोनाब्ला रजे नों अब्ला मा खालामगोन मोजां मोननायनि मिजिं गथाला गोरबो बिखायाव सौग्रावफैबाय थायो साना सोनाबथिं ओंखारबोथों थेवबो नों आंनि जाथारथों बुहुमा बेलथायो बेलथायलांथों आंनिनो जाथारगोन नों अनखावरि नों अनखाव नों होदावरि नों एमब्रा एमब्रा उपेले उपेले गाबबाय थागोन खुलुमै खुलुमै बिबाय थागोन खुद्रि खुद्रिनानै मन्दिर मस्जिद गिर्जायाव नोंखौल' मोनथारथों गुबुनजों दाजाथों आंनि मोजां मोननाया रावखौबो दालाथों आंनि अनजालुआ दाबायदियाव आंखौ मोनाब्ला दहाय बियोदि मा जानांगौ बिमा बिफानि होआ हरा बिखाखौ बावहोदों खुगाखौ बेखेवाखै साला हौवा नों आगान सुरगोन दुखु दाहाखौ आंसो सहायनांगोन बुलुं बुथुरनि दै गुथोन आंनि गोसोखौ माजों हमथानो सोरजिगिरिनाव आं आरज गाबो नोंखौ सानै सानै आं अनखांबाय थायो साननायनि मिजिंआ जाफुंथारथों जाफुङाब्ला आवा फावा आं जानानै थानांगोन खुद्रि खुद्रिनानै गावखौनो आं हारसिङै फैमाल नों दा खालाम गुबुनजों दाजाथों आंनि मोजां मोननाया रावनोबो दाहरथों आंनि अनजालिखौ
देलायस्रो देलायनानै लांगोनायाव उसुखुथु उसुखुथु सोरखौ नेदों बेलारोम समाव बेलारोम समाव लोगो फैनांगौमोन बेरायहैनांगौमोन टाउननि क्लाबाव हाय टाउननि क्लाबाव देलायस्रो देलायनानै लांगोनायाव उसुखुथु उसुखुथु सोरखौ नेदों बेलारोम समाव बेलारोम समाव लोगो फैनांगौमोन बेरायहैनांगौमोन टाउननि क्लाबाव हाय टाउननि क्लाबाव हिहिहिहि गामियाव थाबोला दख'ना गाननाय टाउनाव बेरायब्ला सुरिदार गाननाय हाइ हिल गाननाय हो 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 समायफ्लेथारनाय आखु फिखु मोनो लाइमोन बैसोआ दख'ना गाना गामि सिङाव बेसेबां थानो गोदान मुगानि बर' सिख्ला साननाय नङा आंखौ रावबो देलायस्रो देलायनानै लांगोनायाव उसुखुथु उसुखुथु सोरखौ नेदों बेलारोम समाव बेलारोम समाव लोगो फैनांगौमोन बेरायहैनांगौमोन टाउननि क्लाबाव हाय टाउननि क्लाबाव हिहिहिहि रावबो फैला बोला फुदो आंजोंनो जुथाय गानबाय आंबो इंराज साजायनो बेरायहैफानो आहा हा हा बार जाहैनो बयफ्रेन्ड गैया आंहा रावबो फैनांगौबो रावबो गैखाया सोरखौथो नेबावनो नाथाय आदा फंसे बाथ्रा हिर' हन्डा नङाब्ला थांफानाय नङा देलायस्रो देलायनानै लांगोनायाव उसुखुथु उसुखुथु सोरखौ नेदों बेलारोम समाव बेलारोम समाव लोगो फैनांगौमोन बेरायहैनांगौमोन टाउननि क्लाबाव हाय टाउननि क्लाबाव देलायस्रो देलायनानै लांगोनायाव उसुखुथु उसुखुथु सोरखौ नेदों बेलारोम समाव बेलारोम समाव लोगो फैनांगौमोन बेरायहैनांगौमोन टाउननि क्लाबाव हाय टाउननि क्लाबाव हिहिहिहि बेसेदि समायना बेसेदि रमायना बे मुलुग संसारा एखनब्ला सुखु मिनि रंजा एखनब्ला गाबनाय दुखु हांमा
जायो जिउआ बेनोथ' मोजां मोननाय बेनोथ' गोसो थोनाय बेसेदि समायना बेसेदि रमायना बे मुलुग संसारा थैनाया संसारनि खान्थिखा हास्थायनाय आरो मिजिंआ थाखायो जिउआव मोजां गाज्रिया नांलाय खमलाया मुं सुलायनाया बुंसोलायनाया सुबुंनि आखुथायखा बेनोथ' मुलुग संसार बेसेदि समायना बेसेदि रमायना बे मुलुग संसारा एखनब्ला सुखु मिनि रंजा एखनब्ला गाबनाय दुखु हांमा बेसेदि रंगिना बेसेदि संगिना बे मुलुग संसारा एखनब्ला सुखु मिनि रंजा एखनब्ला गाबनाय दुखु हांमा
बबेनि सोर जाखो बे सेंग्राया सानफ्रामबो जोंनि लांगोना सेरजों थांलाय फैलाय खालामो बियो थांलाय फैलाय खालामो बियो थांलाय फैलाय खालामो बियो थांलाय फैलाय खालामो बुरैफोर नोंसाजो नोंसौजो नोंसौला लांफिनजोबथारदो आं फिसिनो हानाय नंला आं फिसिनो हानाय नंला बै सेंग्रा जाहोनो हायाब्ला मानो लाया र' बुरैफोर लाजिया आंजिया आंनि सिगाङाव बिदि दाबुं जावैसो आंनि सिगाङाव बिदि दाबुं इसायो अखा नायब्लाथाय दावराव दावसिखौल' नागिरो नों गथ' गथायनि फारसे जेबोखौनो माथो साना एरना होनायाबा जौ लोंनानै फेफैनायावब्ला खम नङा जाला मा बुंलाबले हा बुङाबा माथो बुरैफोर नोंसाजो नोंसौजो नोंसौला लांफिनजोबथारदो आं फिसिनो हानाय नंला आं फिसिनो हानाय नंला बेदर सेरनैब्लाबो संगासेल' ना सेरसेब्लाबो संगासेल' हाबाब माबायदि हिन्जावखौ मोनफ्लांखो हे आनान गसाइ हे आनान गसाइ हे आनान गसाइ मालाङायै जौ लोङै लोङै मा जोबदों मा नांगौ बुंग्राया दासो मोनदों बे मासाव बेथन मोनब्ला दख'ना गोदान होआब्ला जाना लागोन नोङो बेखौ मिन्थिखा मास्टार जग्ल' हामदों दासो मोनदों बुरैफोर नोंसाजो नोंसौजो नोंसौला लांफिनजोबथारदो आं फिसिनो हानाय नंला आं फिसिनो हानाय नंला
बेरायब्लाबो नांज्लायफिनो गावनि खोथाजोंल' सोलिनो सानो बिसिया फिसायनि खोथाखौ मानियाब्ला माब्रै रायजो जानो बोरै संसार जानो माबोरै रायजो जानो आंथ' जेबो दावराव खालामाखै मानसिफ्रा खोनाब्ला मा साननांगौ मा बुंनांगौ नोंसोरखौ लाजिया नामा नै आयै नोंबो मालाय सहायनो हागोन नामा बेनि थिउरियाखौ आखाइजों आथिंजों खालामलाबायो आं माला खालामा आयै आखाइजों आथिंजों खालामलाबायो नंखा बियो बिदिसो बुरैफोर नोंसाजो नोंसौला नोंसौजो लांफिनजोबथारदो आं फिसिनो हानाय नंला आं फिसिनो हानाय नंला ओइ सेंग्रा जाहोनो हायाब्ला मानो लाया जायाखैबा सोरखौ जादोंलाय हा लाजिया फांजिया आंनि सिगाङाव बिदि दाबुं जावैसो आंनि सिगाङाव बिदि दाबुं बारा जाबाय आयै नोंना अखा नायब्लाथाय दावराव दावसिखौल' नागिरो नों गथ' गथायनि फारसे जेबोखौनो माथो साना सानाखैबा बोरै खिथुंसैलाय हा जौ लोंनानै हेफैनायावब्ला खम नङा सयथि नंथारला इदि जालांब्ला बुंगासिनो दं बियो बुङाबा माथोहाय बुरैफोर नोंसाजो नोंसौला नोंसौजो लांफिनजोबथारदो आं फिसिनो हानाय नङा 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 आं फिसिनो हानाय नंला
जाखोलै मा होनखोलै अनजालि नों मानोबा आंनि सेर सेर गाबहां मिहां थाबाय थायो होनबा आंनि गोसोआदि मा लुबैदों नों मानो जेबो मिथिया होनबा नों
गोसोनि गोदैराव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदैराव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदैराव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदैराव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदैराव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै umurku मिथिया गारानो गावखौ उन सिगां साना गारानो umurku मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदैराव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदैराव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदैराव आंनि गोसोआ मानोबा नोंखौल' नांगौ नांगौ आंनि मेगना मानोबा नोंखौल' नोजोर होदों नोंथ' मिथिला सना जाबाय आं दिवाना नोंथ' मिथिला सना जाबाय आं दिवाना आंनि गोसोआ मानोबा नोंखौल' नांगौ नांगौ आंनि मेगना मानोबा नोंखौल' नोजोर
संसाराव थानाय नङा नों नागारलांब्ला जिउ सोलेर आंनि थांनानै थानाय नङा फैसना फै फैसना फै आंनि गोसोआ मानोबा नोंखौल' नांगौ नांगौ आंनि मेगना मानोबा नोंखौल' नोजोर होदों नोंथ' मिथिला सना जाबाय आं दिवाना नोंथ' मिथिला सना जाबाय आं दिवानी जुलिनि रादाया मोगथां जाफुङाब्ला हाबनांगोन नों अनजालु दैयाव बारसोमनानै देवले फाननानै थैना थांगोन नों मिथिखा फैसना फै फैसना फै नोंनिनो प्रमिस गसाइना समाय लाबाय आं दाना नोंनि सिगाङाव नोंजों नङाब्ला सनानि देराखौ लुनाय नङा आं सना फैसना फै फैसना फै आंनि गोसोआ मानोबा नोंखौल' नांगौ नांगौ आंनि मेगना मानोबा नोंखौल' नोजोर होदों नोंथ' मिथिला सना जाबाय आं दिवानी नोंथ' मिथिला सना जाबाय आं दिवाना पेरे पे बेंफादानायजों गोमसारहोगोनलै आंनि गोथा जुलिखौ प्रमापाम मोदान होबावगोन सना सनाजों आंनि गोदान जागोनखौ नाङा आंनो नाङा टाउन सहरनि सिख्लाखौ नाङा नाङा आंनो नाङा टाउन सहरनि सिख्लाखौ गामि ओनसोलाव थाग्रायासो मावनाय दांनायाव रोंखा राखा गामि ओनसोलाव थाग्रायासो लै आइ हाबा हुखायाव आखा फाखा पेरे पे बेंफादानायजों गोमसारहोगोनलै आंनि गोथा जुलिखौ प्रमापाम मोदान होबावगोन सना सनाजों आंनि गोदान जागोनखौ
सना खाथिया अन्नाय लाना बिखाया नुगैया हामुजुआ आंनि खाथिया आंनि सेरा सना खाथिया अन्नाय लाना बिखाया नुगैया हामुजुआ आंनि खाथिया आंनि सेरा फै खाथिया आंनि सेराव फै आंजों लोगोआ पेरे पे बेंफा दामनायजों गोमसारहोगोनलै आंनि गोथार जुलिखौ लामा मोदान होफबगोन सनाजों आंनि गोदान जागोनखौ रोङा लेखा फरा नोंबो रोङा आंबो रोङा समायथारगोन समायफ्लेगोन जोंनि जुलिया जोंनि संसारा रोङा लेखा फरा नोंबो रोङा आंबो रोङा समायथारगोन समायफ्लेगोन जोंनि जुलिया जोंनि संसारा जोंनि जुलिया जोंनि संसारा हाय जोंनि जुलिया हाय जोंनि संसारा हाय जोंनि जुलिया पेरे पे बेंफा दामनायजों गोमसारहोगोनलै आंनि गोथार जुलिखौ लामा मोदान होफबगोन सनाजों आंनि गोदान जागोनखौ नाङा आंनो नाङा टाउन सहरनि सिख्लाखौ नाङा आंनो नाङा टाउन सहरनि सिख्लाखौ गामि ओनसोलाव थाग्रायासो मावनाय दांनायाव रोंखा राखा गामि ओनसोलाव थाग्रायासो लै आय हाबा हुखायाव आखा फाखा पेरे पे बेंफा दामनायजों गोमसारहोगोनलै आंनि गोथार जुलिखौ लामा मोदान होफबगोन सनाजों आंनि गोदान जागोनखौ बबेनि नों राजखुंग्रि सिनाय हां मोनबाय आं बबेबा लामा दथायाव लोगो मोननाय बादि मोनबाय आं बबेनि नों राजखुंगुर सिनाय हां मोनबाय आं बबेबा लामा दथायाव लोगो मोनखांनाय बादि मोनबाय आं
होलांदो नों आंनि सैनाय खोथा दोनलांदो नों जिउनि मोदाय नोंखौ मोनाब्ला आं मा जागोन मैना नों जेबो बुजिनाय नङा नों जेबो मिथिनाय नङा नों जेबो बुजिनाय नङा बबेनि नों राजखुंग्रि सिनाय हां मोनबाय आं बबेबा लामा दथायाव लोगो मोननाय बादि मोनबाय आं दसे खोनासं नों आंनि बुंनाय फंसे फिनलां नों आंनि सोंनाय नोङो लोगोसे आंजों थायाब्ला सना जिउआ बोरै गोजोनो सानसे आं बिदि थांनो जिउआ बोरै गोजोनो बबेनि नों राजखुंग्रि सिनाय हां मोनबाय आं बबेबा लामा दथायाव लोगो मोननाय बादि मोनबाय आं
सरी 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 सरी
horde horde Oh sona nangni gosoa horde horde ho sona nangni gosoa horde horde Oh sona nangni gosoa horde horde megoni nejera nang jirao dong bejengne Kesia phagla jaya Kesia phagla jaya Gosa khanga blana san propaya blana Gosa phagli jaya Gosa phagli jaya Nangni thakayang phagla Nangni thakayang phagli Nangkhau menabla ma jalangan Jaya bla maja langgen Dosa kau homta homta Tanang ganjang Nangang kau mana Ang nang kau mana Megoni nejera Sarbai nangkhौ अननाय जेब्लाबो गोजोन गैला जेब्लाबो गोजोन गैला Hangaw hap-habay gosokhang habnay Jeblaba bauna hala Jeblaba bauna hala Nangni thakhay ang phagla Nangni thakhay ang phagli Bejenama Bejenama nang jengno jathartheng Asikau khepta khepta Agan sarnang ganjang Ang nang kau mana Nanang kau mana Megoni horde horde Oh sona nangni gosoa horde horde ho sona nangni gosoa horde horde Oh sona nangni gosoa horde horde megoni nejera nang jirao dong bejengne birlange
थाबायनाय सोर नों सिख्ला सैनाय बबेयाव थांनो सना माबा नामबाव लायलांबाय सिनायहां मोनबाय मुखे फाखे बेदावनाय सोर नों सेंग्रा गोजावनाय जावलिया माथा फाग्ला माबा नामबाव लायलांबाय सिनायहां मोनबाय Jalan malah dah aku. Durlai थाबायनाय सोर नों सिख्ला सैनाय बबेयाव थांनो सना माबा नामबाव लायलांबाय सिनायहां मोनबाय दाहायाव नों फैयाब्ला बे जोनोमाव नोंखौ मोनाब्ला थांनानै थानायनिख्रुइ थैनायासो साबसिनसै थांनानै थानायनिख्रुइ थैनायासो साबसिनसै दुरलाय थाबायनाय सोर नों सिख्ला सैनाय बबेयाव थांनो सना माबा नामबाव लायलांबाय सिनायहां मोनबाय मुखे फाखे बेदावनाय सोर नों सेंग्रा गोजावनाय जावलिया माथा फाग्ला माबा नामबाव लायलांबाय सिनायहां मोनबाय माबा नामबाव लायलांबाय सिनायहां मोनबाय सिनायहां मोनबाय
बिबार बारियाव बिबार बारोबोला हाजोनि सुदेम बार बारोबोला बिबार बारियाव बिबार बारोबोला नोंजों साफानो आंबो गोसो जायो नोंजों साफानो आंबो गोसो जायो सानैजों गोरोबलायनानै सानैजों गोरोबलायनानै लांफै लांफै आंखौ लांफै नों सना लांफै लांफै आंखौ लांफै नों सना गोसो जायोबा हां बिरहां आं जायो मोनो उरां फारां गोसो जायोबा हां बिरहां आं जायो मोनो उरां फारां हास्थायो गोसोआ नोंखौ मोननो हास्थायो गोसोआ नोंखौ मोननो लांफै लांफै आंखौ लांफै नों सना लांफै लांफै आंखौ लांफै नों सना गोसो जायोबा हां बिरहां आं जायो मोनो उरां फारां गोसो जायोबा हां बिरहां आं जायो मोनो उरां फारां हास्थायो गोसोआ नोंखौ मोननो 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 हास्थायो गोसोआ नोंखौ लेडी बार्ड साइकेल लानानै बबाव थांनो जारौमोन एसे राव होला हाथारि जिरि जि मिनिनानै मिनि बाला बाला रायलायनानै बबेसिम जाथारलायखो नोंसोर सनाफोर हे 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 बबेसिम बोलो होदों नोंसोर सनाफोर लेडी बार्ड साइकेल लानानै बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावलां साइकेलावसो थाजोब्बाय नामा नोंसोरनि जिउआ साइकेलावसो थाजोब्बाय नामा मोजां मोननाया साइकेलावसो थाजोब्बाय नामा नोंसोरनि जिउआ साइकेलावसो थाजोब्बाय नामा मोजां मोननाया फालो फालो हायला हुइला समायफ्लेथारदों सम मोनब्ला दसे रायदावला सनाफोर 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 नोंसोरजों आंबो थांफागौ लेडी बार्ड साइकेल लानानै बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावला साइकेलजोंबो एसेबां मोजां खामानि जाया टाउन सहराव जायजों मोनो गोसो दाला साइकेलजोंबो एसेबां मोजां खामानि जाया टाउन सहराव जायजों मोनो गोसो दाला पेडेलखौ
आदामले नादा होसोलां नङाब्ला सौदाव फैगोनबो सनाफोर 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 गन्थं हानांगोनबो लेडि बार्ड साइकेल लानानै बबाव थांनो जारौमोन एसे राव होला हाथोरि जिरि जि मिनिनानै मिनि बाला बाला रायलायनानै बबेसिम जाथारलायखो नोंसोर सनाफोर हे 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 बबेसिम बोलो होदों नोंसोर सनाफोर लेडि बार्ड साइकेल लानानै बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावला बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावला बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावला बबाव थांनो जारौमोन एसे राव होला बबाव थांनो जारौमोन एसे रायदावला गिनांगौ जेबो गैया नाथाय साननांगौ दं गिनांगौ जेबो गैया नाथाय साननांगौ दं गोजा खालि बादि जानांगोन खाफालनि सिन्दुर आंनि आखाइजों गोसोआव थिलाखा बेनो जोबथा खोथा La
बिरी बिनाय सेराव बारसे गलाब रुगुङाव रिगि रिगि समायना रमायना मोनजेननाय लाइजाम बे आंनि रजेनि हरखाब गोमोथाव हरखाब गोमोथाव हरखाब ना आंसो ना नोंसो जाखो सुनि रजे मा गोरोन्थि मावा आं मा बेरेखा मावा आं मा दायनि थाखाय नों बिब्दि साजा होआ नों ना आंसो ना नोंसो जाखो सुनि रजे
दिसाजा होआ नों ना आंसो ना नोंसो जाखो सुनि अरजे नोंनि खाफाल गोथां फोथानिफ्राय मोनफिनो मोनबाय आं मोजां मोनलायनायनि गोसो
साना थाङो हरा फैयो हालो दैलो समा थाङो मिजिंनि जायख्लङाव थांखिनाया सिमानि गद' जाबाय गद' जाबाय
मन्दिरनि नों बारसे बिबार सायख'नानै लाबाय नोंखौ जिउ जुलिनि फुंनि सुदेम समाव नोंनि मिनिस्लुनाया बेलासिनि रैरुब समाव नोंनि देंखो होनाया खालामो आंनि गोसोखौ गोदाव सोराव खालामो आंनि गोसोखौ बोदोर बावलि फुंनि सुदेम समाव नोंनि मिनिस्लुनाया बेलासिनि रैरुब समाव नोंनि देंखो बोनाया
बिखा बिखे खांग्लिबाय फुंबिलियावनो बिखाखौ होखोमानानै फोरमायथिनो हायाखिसै नोंनि साखाथियाव गोरबो बिखाखौ होखोमानानै फोरमायथिनो हायाखिसै नोंनि साखाथियाव आंनि गोरबोनि अननाय आरो मोजां मोननायखौ सोरनिबा रंजाखांदों सोरनिबा मेगनाव मोदै बोहैदों नोंखौनो लानानै गोरबो बिखायाव सौग्रावबाय थायो नोंनि हायना महरा अननायनि गोदै रावा गोरबो बिखायाव सौग्रावबाय थायो नोंनि हायना महरा अननायनि गोदै रावा बेनो नामा मोजां मोननायनि भावथिनाया फुंबिलियावनो लरायलांबाय थफिनाय गलाब बिबारनि मिनिनाया जिउआ फेलेंनि देंखो बोबाय दोहो दोहो बिखा बिखे खांग्लिबाय
फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव नोंनो आंनि अखाफोर नोंनो आंनि सान नोंनो आंनि अखाफोर नोंनो आंनि सान लाजिहाङैनो हाफैबाय आंनि गोसोनि गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव गां फुवार फुवार बिरलाङो गोसोआव खोरां सायाव आंहाबो गोसो सना नोंजों बिरलांनो खोरां सायाव नोंनो आंनि अखाफोर आंनि
sa re re pa ma ga re ni re sa ni sa sa ni sa sa ni sa ni sa re re pa ma ga re ni re sa समायना सोमखोर मिथिंगाया बेसे समायना सोमखोर मिथिंगाया बायदेमलाय सिदेमलाय रंजादों खिलिनाय बिलाइफोराबो बायदेमलाय सिदेमलाय रंजादों खिलिनाय बिलाइफोराबो आंनि लाइमोन बैसोआबो मोसाफानो गोसो जायो sa sa ni sa ni sa re re pa ma ga re ni re sa ni sa sa ni sa sa ni sa ni sa re re pa ma ga re ni re sa केवलाङै बारबाय हनै जौलिया सिखिरिया बैयाव बाहैबाय हनै फागुननि बार मोनना हायनारि सिख्लाया हायनारि सिख्ला नुना दाउनि
आबादाव जादों हनै गोसोनि खोथाखौ फोरमायनो हायैयाव मेगनजों रायज्लायबाय हनै मेगनजों रायज्लायबाय हनै लाइजामजों नोंखौ आं खुदुमहरबाय गोसोनि मन्दिराव नोंखौ फज'बाय गोजोनै बजबनानै गसाइनि अननायाव जोंनि लामाया अराय गोजोन सुदेमखा गसाइनि अननायाव जोंनि लामाया अराय गोजोन सुदेमखा लाइजामजों नोंखौ आं खुदुमहरबाय सिरियै गोजाननिफ्राय गोसोनि मन्दिराव नोंखौ फज'बाय गोजोनै बजबनानै सुखुनि बे लामा लामा सोरबा थाबायदों मोदै हुगारना सोरबा थाबायदों गोजोनै मिनिना पान्जामुथिनि सावा पान्जामुथिनि सावा लाइजामजों नोंखौ आं खुदुमहरबाय गोसोनि मन्दिराव नोंखौ फज'बाय गोजोनै बजबनानै गसाइनि अननायाव जोंनि लामाया अराय गोजोन सुदेमखा गसाइनि अननायाव जोंनि लामाया अराय गोजोन सुदेमखा लाइजामजों नोंखौ आं खुदुमहरबाय सिरियै गोजाननिफ्राय गोसोनि मन्दिराव नोंखौ फज'बाय गोजोनै बजबनानै महरा नोंनि समायना आखला साबना हामना गाननाया नोंनि सिखोन साखोन ओइ अनजालि नों बेसेदि समायना बिरबायनाय खानाय बिलाइया बेसेदि समायना खालामो अ सना गोसोआ आंनि फाग्लासिन जायो
साखोन सिखोन ओइ अनजालि नों बेसेदि समायना जोहोलाव नों बेसेदि समायना ला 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 रनसायबाय आं गोदै सिमा नोंखौ लानानै बे बुहुमाव सुखु दुखु संसार जानायनि एलेंल' दाखालामसै नोङो अ सना आं माल' दादोनसै सना आखला साबना हामना गाननाया नोंनि साखोन सिखोन ओइ अनजालि नों बेसेदि समायना बेसेदि समायना ला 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 Hello, darling. खेबसे नायहरनायसाय मुगै बांसिन आंनिथिं खेबसे नायहर खेबसे नोंखौ थोजासे नायना लानि गोसोनि आयनायाव नोंखौ फज'नि गोसोनि बिलायाव नोंनि मुंखौ लिरनि मुगै बांसिन आंनिथिं खेबसे नायहर खेबसे नोंखौ थोजासे नायना लानि गोसोनि आयनायाव नोंखौ फज'नि गोसोनि बिलायाव नोंनि मुंखौ लिरनि मै फालांनि बायदि खारस्लिउ खारस्लिउ अन्थाव बाथाव मेगन नोंनि मिज्लौ मिज्लौ मै फालांनि बायदि खारस्लिउ खारस्लिउ अन्थाव बाथाव मेगन नोंनि मिज्लौ मिज्लौ मोखां गावदां गलाब सादोर लाइगां दखनायाव फारसे गावदां बिबार नोङो गलाब लाइफाङाव गसाया नोंखौ मानो सोरजिखो खावना लांबाय नोङो गांनाय उखैनाय आंनि हरनि उन्दुनाय आंनि हरनि उन्दुनाय